যোৱাবেলি আমাৰ এটা হুৰামাৰা অঞ্চলত মাথাউৰি ছিঙি মাথাউৰিৰ যিটো তাণ্ডৱ সৃষ্টি কৰিছিলে সেই তাণ্ডৱ বা ক্ষতিৰ পৰা ৰক্ষাৰ কাৰণে হুৰামাৰা অঞ্চলত তেখেতে 10 কোটি টকাৰ অনুমোদন জনাইছে আৰু সেই কামৰ অগ্ৰগতিৰ বুজো তেখেতে লৈ আহিছে। গতিকে সেই অঞ্চলৰ ৰাইজে তেখেতৰ প্ৰতি কৃতজ্ঞতা জ্ঞাপন কৰিছে। এইখিনিতে আমাৰ মন্ত্ৰী মহোদয়ক দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ যে আইনদীখন নেশ্যনেল ৱাটাৰৱেজ অফ ইণ্ডিয়াৰ মেপত আছে। গতিকে বোধহয় ভাৰত চৰকাৰৰ লগত আলাপ আলোচনা কৰি দীৰ্ঘম্যাদী স্থায়ী মানে বান আৰু গৰাখহনীয়া নিয়ন্ত্ৰণৰ বাবে ড্ৰেজিং আঁচনিৰ সুযোগ ল'ব পৰা যায় নেকি, সেই বিষয়ে মন্ত্ৰী মহোদয়ে নিশ্চয়কৈ বিবেচনা কৰি চাওঁ বুলি আপোনাৰ জৰিয়তে তেখেতক অনুৰোধ জনাইছোঁ। আৰু মই এইখিনিয়ে মানে এই বানপানী আৰু গৰাখহনীয়া সম্বন্ধে জলসম্পদ বিভাগৰ বিষয়ে ক'লোঁ। আৰু এতিয়া মই লোক নিৰ্মাণ বিভাগৰ বিষয়ে দুআষাৰমান কথা ক'ব বিচাৰিছোঁ। আমাৰ অভয়াপুৰী উত্তৰ সমষ্টি অতিকে যোগাযোগৰ ক্ষেত্ৰত অতিকে পিছপৰা আৰু অনুন্নত। মই বিধায়ক হিচাপে এইবেলি প্ৰথমবাৰ নিৰ্বাচিত হৈ প্ৰথম অধিৱেশনতে প্ৰথমটো কোৱেশ্যনে কৰিছিলোঁ যে অভয়াপুৰী উত্তৰ সমষ্টিত কেইখন ৰাজগাঁও এতিয়াও সংযোগবিহীন হৈ আছে। লোক নিৰ্মাণ বিভাগে মোক জানিবলৈ দিছিল যে 24খন ৰাজগাঁও এতিয়াও সংযোগবিহীন অৱস্থাত আছে। এই 24খন গাঁৱৰ লগতে শতাধিক জনসংখ্যা থকা প্ৰায় শতাধিক চুবুৰী এতিয়াও পকী ৰাস্তাৰে সংযোগ হৈ থকা নাই। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে পকীপথ আঁচনিৰ যি শুভাৰম্ভ কৰিলে, পকীপথ আঁচনি নিৰ্মাণৰ যি শুভাৰম্ভ কৰিছে তাৰ বাবে তেখেতক ধন্যবাদ জনাইছোঁ। আৰু তেখেতে এইবুলি আমাৰ সমষ্টিত ভালেকেইখন ৰাস্তাও মজুৰি দিয়াৰ বাবে তেখেতক আমাৰ সমষ্টিবাসী ৰাইজৰ হৈ আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। কিন্তু তেখেতক ইয়াৰ লগতে অনুৰোধ জনাইছোঁ যে যিবিলাক গাঁও, যিবিলাক ৰাজগাঁও আৰু চুবুৰী এতিয়াও সংযোগবিহীন হৈ আছে, সেইবিলাক গাঁও বা মানে সংযোগ কৰাৰ বাবে ভায়াবুল ৰাস্তা যিবিলাক আছে সেইবিলাক ৰাস্তা যাতে ৰেম্প GIS মেপত অন্তৰ্ভুক্ত কৰি পৰৱৰ্তী সময়ত সেই ৰাস্তাসমূহ মানে আঁচনিভুক্ত কৰা, মুখ্যমন্ত্ৰীৰ পকীপথ আঁচনি নিৰ্মাণৰ ক্ষেত্ৰত অন্তৰ্ভুক্ত কৰি মঞ্জুৰি প্ৰদান কৰে, তাৰ বাবে অনুৰোধ জনাইছোঁ। আৰু বিশেষকৈ আৰু এটা কথা আমাৰ মুখ্যমন্ত্ৰী মহোদয়ৰ দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ আপোনাৰ জৰিয়তে মহোদয়, সেয়া হৈছে কি 2 নম্বৰ বাঁশবাৰী গাঁৱত য'ত আমাৰ মন্ত্ৰী মহোদয় জলসম্পদ বিভাগৰ মন্ত্ৰী মহোদয় গৈছিলে, তাৰে পকী ৰাস্তাটো ছিগি গ'ল। তো সেই পকী ৰাস্তাটো ছিগি যোৱাৰ ফলত 50খনৰ অধিক গাঁৱৰ লোকৰ মানে যাতায়াতত মানে ব্যাহত হৈ পৰিছে। গতিকে মানে অগ্ৰাধিকাৰ ভিত্তিত যাতে সেই ছিগি যোৱা অংশখিনি পুনৰ নিৰ্মাণ কৰা হয়, তাৰ বাবে মই মুখ্যমন্ত্ৰী মহোদয়ৰ বিশেষ দৃষ্টি আকৰ্ষণ কৰিলোঁ। মুখ্যমন্ত্ৰী মহোদয়ক মই আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ যে NLCPR আঁচনিৰ অধীনত 40 কোটি টকীয়া এটা দলং মানে নদীৰ কোৰ্চ সলনি হৈ যোৱা, নদীৰ গতিপথ সলনি হৈ যোৱাৰ কাৰণে অব্যৱহৃত হৈ আছিলে আৰু তাত কিছু অধিক মঞ্জুৰিৰ প্ৰয়োজন আছিলে। আমি জানিব পাৰিছোঁ যে মুখ্যমন্ত্ৰী মহোদয়ে সেই যিখিনি ধনৰ প্ৰয়োজন নদী গতিপথ সলনি কৰাৰ বাবে যাতায়াত সংযোগ কৰাৰ কাৰণে সেই ধনখিনি তেখেতে মঞ্জুৰি প্ৰদান কৰিছে, তাৰ বাবে আমি তেখেতক ধন্যবাদ জনাইছোঁ। আৰু লগতে তেখেতক আৰু এটা অনুৰোধ জনাইছোঁ যে EAP এক্সটাৰ্নেলি এইডেড প্ৰজেক্টৰ অধীনত যাতে দলং নিৰ্মাণৰ ক্ষেত্ৰত অভয়াপুৰী উত্তৰ সমষ্টিক অগ্ৰাধিকাৰ দিয়ে, তাৰ বাবে অনুৰোধ জনাই মই এতিয়া শিক্ষা বিভাগলৈ আহিব বিচাৰিছোঁ। মাননীয় অধ্যক্ষ মহোদয়, শিক্ষা দীক্ষাত পিছপৰা অভয়াপুৰী উত্তৰ বিধান সমষ্টিত 2খন মহাবিদ্যালয়, 27খন উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয় আছে, 415খন প্ৰাথমিক আৰু 135খন উচ্চ প্ৰাথমিক বিদ্যালয় আছে। কিন্তু অতি দুখেৰে জনাওঁ যে নিম্ন প্ৰাথমিক বিদ্যালয়ত 94খন নিম্ন আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ত 220 গৰাকী শিক্ষকৰ অভাৱ, য'ত 5জন শিক্ষক লাগে তাত 1জন শিক্ষক আছে। গতিকে স্কুল আছে ঠিকে, কিন্তু তাত পঢ়া শুনা ঠিকমতে হৈ থকা নাই। গতিকে মাননীয় মন্ত্ৰী মহোদয়ৰ মই দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ যে একত্ৰীকৰণ আৰু শিক্ষকৰ যুক্তিযুক্তকৰণ কৰাৰ পিছতো যি 220 গৰাকী শিক্ষকৰ অভাৱ থাকিব, সেই শিক্ষকৰ পদসমূহ
অতি শীঘ্ৰে পূৰণ কৰাৰ বাবে অধ্যক্ষ মহোদয়ৰ জৰিয়তে আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ। মাননীয় উপাধ্যক্ষ মহোদয়, আজিৰ যুগটো হ'ল বিজ্ঞানৰ যুগ। আমাৰ উচ্চ আৰু উচ্চতৰ 28খন উচ্চ মাধ্যমিক বিদ্যালয় আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ত এজনো বিজ্ঞানৰ শিক্ষক নাই। গতিকে যদি বিজ্ঞানৰ শিক্ষক নাথাকে তেনেহ'লে বিজ্ঞান কেনেকৈ শিকিব? আপোনাৰ ছ'চিয়েল ষ্টাডিজ, হিন্দী, আৰবী আদি বিষয়ৰ শিক্ষকৰো বাৰুকৈ অভাৱ পৰিলক্ষিত হৈছে। গতিকে মহোদয়ক অনুৰোধ জনাইছোঁ যে যি শিক্ষকৰ অভাৱ উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়সমূহত সেয়া যাতে অতি সোনকালে মানে পূৰণ কৰি দিয়ে। আৰু এটা কথা তেখেতৰ দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ, মাননীয় মন্ত্ৰী মহোদয়ৰ দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ যে আমাৰ অভয়াপুৰী উত্তৰ সমষ্টিত মাত্ৰ এখন উচ্চতৰ মাধ্যমিক বিদ্যালয়তহে বিজ্ঞান শাখা আছে। তাতে 75 বছৰ গৰকা চাকলা হায়াৰ ছেকেণ্ডেৰী স্কুল আছে, তাতে এতিয়ালৈকে বিজ্ঞান শাখা খুলিব পৰা নাই। গতিকে মহোদয়, আমাৰ মন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ যাতে এই চাকলা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত বিজ্ঞান শাখা খোলাৰ লগতে আৰু 3খনমান উচ্চতৰ মাধ্যমিক প্ৰয়োজন অনুসাৰে আৰু 3খনমান উচ্চতৰ মাধ্যমিক বিদ্যালয়ত বিজ্ঞান শাখা প্ৰৱৰ্তন কৰাৰ ব্যৱস্থা কৰে যেন। মাননীয় অধ্যক্ষ মহোদয়, অভয়াপুৰী উত্তৰ বিধান সমষ্টিৰ যি 2খন কলেজ আছিল তাৰে এখন কলেজৰ নাম হৈছে মানিকপুৰ আঞ্চলিক মহাবিদ্যালয়। তাত 2018 চনতে বিজ্ঞান শাখা খোলাৰ বাবে মঞ্জুৰি দিয়া হৈছিলে। 10 লাখ টকা মঞ্জুৰি প্ৰদান কৰা হৈছিলে পৰীক্ষাগাৰ নিৰ্মাণৰ কাৰণে। ইতিমধ্যে 2019 চনতে পৰীক্ষাগাৰ নিৰ্মাণ কৰা হ'ল, কিন্তু বিজ্ঞান শিক্ষক তাতে নিয়োগ মানে বিজ্ঞান বিভাগৰ কোনো শিক্ষক নিয়োগ নকৰাৰ ফলত আজিৰ তাৰিখলৈকে তাতে বিজ্ঞানৰ পাঠদান হৈ থকা নাই। গতিকে মাননীয় মন্ত্ৰী মহোদয়ৰ দৃষ্টিত আনিব বিচাৰিছোঁ যে যাতে অতি সোনকালে মানিকপুৰ আঞ্চলিক মহাবিদ্যালয়ত বিজ্ঞান শাখাৰ প্ৰৱৰ্তন কৰা হয়। তাৰোপৰি সেই মহাবিদ্যালয়ত মানিকপুৰ আঞ্চলিক মহাবিদ্যালয়ত 2017-18 চনত বিত্তীয় বৰ্ষত আন্তঃগাঁথনি উন্নয়নৰ কাৰণে 1 কোটি টকাৰ অনুদান দিয়া হৈছে। তাৰ প্ৰথম কিস্তিটো লাভ কৰিলে, প্ৰথম কিস্তিত 50 লাখ টকা লাভ কৰি পেলাই কামত ব্যৱহাৰ কৰি ইউটিলাইজেশ্যন চাৰ্টিফিকেট দিলে, কিন্তু এতিয়ালৈকে সেই কামৰ দ্বিতীয় কিস্তি কিন্তু এতিয়ালৈকে পোৱা নাই। গতিকে সেই মঞ্জুৰিৰ দ্বিতীয় কিস্তি যাতে ধন অনতিপলমে মুকলি দিয়াৰ ব্যৱস্থা কৰে, তাৰ কাৰণে মাননীয় উপাধ্যক্ষ মহোদয়ৰ জৰিয়তে আমাৰ মন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ। সংখ্যালঘু অধ্যুষিত অঞ্চলত আমাৰ নাৰী শিক্ষাৰ ওপৰত আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে যি গুৰুত্ব প্ৰদান কৰিছে তাৰ বাবে মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ, ধন্যবাদ জনাইছোঁ। আৰু মই তাৰ লগতে তেখেতক অনুৰোধ জনাইছোঁ যে সংখ্যালঘু সমাজত জনসংখ্যা নিয়ন্ত্ৰণ আৰু সামাজিক ব্যাধি দূৰ কৰাৰ বাবে মহিলাসকলক শিক্ষিত কৰা অতিকে গুৰুত্বপূৰ্ণ, অতিকে প্ৰয়োজনীয়। গতিকে সেয়ে মোৰ অঞ্চলত, মোৰ সমষ্টিৰ সংখ্যালঘু অধ্যুষিত অঞ্চলত যিকোনো এটা ঠাইত এটা কন্যা মহাবিদ্যালয় যদি স্থাপন কৰে তেতিয়াহ'লে আমাৰ সেই অঞ্চলৰ সংখ্যালঘু সমাজত নাৰী শিক্ষাৰ প্ৰচাৰ ঘটিব বুলি আশা কৰিব পাৰি। সেয়া মাননীয় মুখ্যমন্ত্ৰী মহোদয় যিহেতু সদনত আছে, তেখেতৰ মই কাতৰে অনুৰোধ জনাইছোঁ যাতে অভয়াপুৰী উত্তৰ সমষ্টিত এটা কন্যা মহাবিদ্যালয় তেখেতে মানে মঞ্জুৰি দিয়ে। তাৰোপৰি যেহেতু শিক্ষা দীক্ষাত পিছপৰা আমাৰ এই সমষ্টি, তাতে প্ৰতিটো সমষ্টিত যি আদৰ্শ বিদ্যালয় স্থাপনৰ প্ৰস্তাৱ চৰকাৰে লৈছে, যাতে অভয়াপুৰী উত্তৰ সমষ্টিক অগ্ৰাধিকাৰ প্ৰদান কৰা হয় এই আদৰ্শ বিদ্যালয় স্থাপনৰ ক্ষেত্ৰত, তাৰ বাবে মই মন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ। আৰু সদস্যসকল মাননীয় উপাধ্যক্ষ মহোদয়ক এই কথাখিনি সদনৰ মজিয়াত উপস্থাপন কৰাৰ সুযোগ দিয়াৰ বাবে ধন্যবাদ জনাই মোৰ ভাষণ ইয়াতে সামৰিছোঁ। ধন্যবাদ। মাননীয় সদস্য আশৰাফুল হুছেইন। মাননীয় উপাধ্যক্ষ মহোদয়, তো আজি মেম্বাৰ আৱাৰত আমি চেঙা সমষ্টিৰ 3টা গুৰুত্বপূৰ্ণ বিভাগৰ ওপৰত কিছু কথা আলোচনা কৰিব বিচাৰিছোঁ। আৰু পুনতে মই জলসম্পদ বিভাগৰ আলোচনাকে লৈ আগবাঢ়িব বিচাৰিছোঁ। চেঙা সমষ্টি এটি নদীমাতৃক সমষ্টি আৰু এই সমষ্টিৰ প্ৰায় আধাতকৈ বেছি অংশই নদীৰ মাজত, অৰ্থাৎ প্ৰায় 55খন গাঁও ব্ৰহ্মপুত্ৰ নদীয়ে প্ৰভাৱিত কৰিছে। আৰু 1955-50 চনৰ পৰা নিৰবিচ্ছিন্ন গৰাখহনীয়াই
সমষ্টিটোৰ মানচিত্ৰ যি ধৰণৰ সলনি কৰিছে আৰু হাজাৰ হাজাৰ মানুহক অঘৰী কৰি এতিয়া তেওঁলোকে ক'ৰবাত চৰকাৰী ভূমি, ক'ৰবাত মথাউৰি, নতুবা ক'ৰবাত লোকৰ ভূমিত ঠিকা থাক বুলি লৈ তেওঁলোকে থাকিবলগীয়া হৈছে। তেনে এক প্ৰেক্ষাপটত অত্যন্ত পশ্চাৎপদ এটা সমষ্টিৰ পৰা নিৰ্বাচিত হৈ আমি জনগণক আশ্বস্ত কৰিছিলোঁ যে আমি জনগণৰ হকে কথা ক'ম, জনগণৰ গৰাখহনীয়া সমস্যা লৈ চৰকাৰৰ ওচৰত দাবী আদি উত্থাপন কৰিম। মহোদয়, বিধায়ক নিৰ্বাচিত হোৱাৰ প্ৰায় 1.5 বছৰ হওক কিন্তু গৰাখহনীয়া সমস্যাটো চেঙা সমষ্টিত যে কোনো এক বাস্তৱসন্মত দিশত সমাধানৰ দিশত গৈ আছে তেনেকুৱা কোনো পৰিলক্ষিত হোৱা নাই। আজি বৰ্তমানৰ সময়তো সৌহিদিনা কোনো বানেই নাই, কিছু অলপ পানী যেতিয়া ব্ৰহ্মপুত্ৰত বাঢ়িছিল দেখা গ'ল যে ব্ৰহ্মপুত্ৰৰ দাঁতিকাষৰীয়া ৰৌমাৰী পথাৰ, ছাটা, বালাট্টাৰী ইত্যাদি অঞ্চলত যি এক ব্যাপক গৰাখহনীয়াই প্ৰায় শতাধিক ঘৰ বাৰী যোৱাটো মাহত সহায় লৈ গ'ল। মহোদয়, এই অঞ্চলটোত গৰাখহনীয়া কেৱল নলবাৰী জিলাৰ এটা চেনেল, নলবাৰী জিলাৰ আপোনাৰ কাইজাৰচৰৰ পৰা এটা চেনেল সোমাই আহি এই অঞ্চলটোত গৰাখহনীয়া ব্যাপকভাৱে সৃষ্টি কৰিছে। আৰু মই আশা কৰিম যে ৱাটাৰ ৰিচোৰ্চ মিনিষ্টাৰ ডাঙৰীয়াই যদি সেই কাইজাৰচৰৰ পৰা অহা চেনেলটোত কিছু কাম কৰে তেনেহ'লে আমি আশা কৰিম যে এই গৰাখহনীয়া ৰোধ কৰাটো সম্ভৱ। আৰু অন্যহাতে এইটো অঞ্চলত ADBৰ পৰা আহিবলগীয়া সেই প্ৰজেক্টটোত কাম হ'ব। আৰু মই আশা কৰিম যিহেতু এইটো ADBৰ প্ৰজেক্টটো বহৰীটো ভাগবৰ কৰা হৈছে, কিন্তু মূল চেনেলটো যোনটো আছে এইটো কাইজাৰচৰত আছে। আৰু কাইজাৰচৰ বহৰীৰ পৰা 3 কিলোমিটাৰ 4 কিলোমিটাৰ দূৰত মোৰ চেঙা সমষ্টিৰ একদম অন্তিম হেৰিত আৰু নলবাৰী ডিষ্ট্ৰিক্টৰ বৰক্ষেত্ৰী সমষ্টিৰ একদম শেষত। আৰু সেইটো চেনেলেৰে চবতকৈ বেছি এইটো অঞ্চলত আঘাতপ্ৰাপ্ত কৰে। আৰু এইটোৰ ফলত বহৰীত থকা সত্ৰ, আমাৰ ডক্টৰেশ্বৰ দেৱালয়, গোটেই পানীখিনি এইটো চেনেলেৰে আহে। সন্মুখত নদী নাই, সন্মুখত চৰ পৰি গৈছে, কিন্তু সামান্য চেনেলে যি ধৰণৰ গৰাখহনীয়া সৃষ্টি কৰিছে এয়া অত্যন্ত ভয়াৱহ। একেটা সময়তে আমাৰ সমষ্টি ব্ৰহ্মপুত্ৰ ইপাৰে আৰু সিপাৰে প্ৰায় 37-38 কিলোমিটাৰ নদী বৈ গৈছে। ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰেও যি ধৰণে গৰাখহনীয়া, ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰেও একেই গৰাখহনীয়া। চেঙা সমষ্টিত দুখন মূল ঠাই, এখন হ'ল বহৰী আৰু এটা হ'ল কাছুমাৰা। কাছুমাৰা ব্ৰহ্মপুত্ৰৰ দক্ষিণত, ব্ৰহ্মপুত্ৰৰ উত্তৰত থকা সেই মূল ঠাই, ডাঙৰ বজাৰ, ব্যৱসায়িক কেন্দ্ৰ, মৰাপাটৰ কাৰণে বিখ্যাত ঠাই। আৰু তাতে দেখা গৈছে যে গৰাখহনীয়াই এনেধৰণে ক্ষতিগ্ৰস্ত কৰিছে। অন্যহাতে অন্য এক মূল ঠাই কাছুমাৰা, য'ত কৃষিজাত সামগ্ৰীৰ ডাঙৰ বজাৰ আছে, যি ঠাইৰ পৰা বিভিন্ন ঠাইলৈ ৰপ্তানি হয় সা সামগ্ৰী, সেই ঠাইত ব্যাপক গৰাখহনীয়া। তাত এটা সামান্য চেনেল, ইমান বছৰ এইটো মৰাহুতি আছিল, যোৱা বছৰৰ পৰা সেই মুখটো খহি গৈ ইতিমধ্যে আমাৰ গড়কাপ্তানি পথ প্ৰায় 6 কিলোমিটাৰ পথৰ প্ৰায় 700 মিটাৰ অংশ ইতিমধ্যে গৰাখহনীয়াত যা গৈছে, যাৰ কাৰণে যোগাযোগ যাতায়াত ব্যাহত হৈছে। হাজাৰ হাজাৰ মানুহ এই ৰাস্তাৰে পাৰ হয়। আৰু এই কথা বতৰাখিনি আমি বিভিন্ন সময়ে সময়ে চৰকাৰ পক্ষক জনাই আহিছোঁ। আমি কেৱল ইয়াৰ পৰা আশা কৰিছোঁ যে আজি মন্ত্ৰী মহোদয়ে কেৱল এইটো কথা ক'ব যে আমি তাতে এইখিনি কাম কৰিম, কেৱল যাতে এইটো নকয় যে পুঁজি সাপেক্ষে কাম কৰিম, সেইটো কৰিলে আমি নিশ্চিত। আৰু কালি কথাখিনি পতা হৈছে, তেওঁ নিশ্চিতভাৱে কৰিব বুলিও জনাইছে, আৰু আশা কৰিম যে এইখিনি কথা সদনৰ আগত তেওঁ অৱগত কৰিব। মহোদয়, তাৰ লগতে যদি আপুনি এছিয়ান ডেভেলপমেণ্ট বেংকৰ যিখিনি কাম আছে সেই কামখিনিৰ অগ্ৰগতি আৰু সেই সম্পৰ্কে যদি আপুনি অলপ লাইজনিং কৰে তেনেহ'লে সেই কামখিনি সোনকালে আহিব। আৰু চেঙা সমষ্টিৰ যি দীৰ্ঘদিনীয়া সমস্যা, বাগবৰ বা বৰপেটা সমষ্টিৰ যি গৰাখহনীয়া সমস্যা, এছিয়ান ডেভেলপমেণ্ট বেংকৰ পৰা পাবলগীয়া সেই ধনেৰে যদি সেই কামখিনি কৰা হয়, মই ভাবোঁ যে এইটো এটা পাৰ্মানেণ্ট ছেটেলমেণ্ট হ'ব আৰু হাজাৰ হাজাৰ বিঘা মাটি আৰু তাৰে বসতি গোটেইখিনি আমাৰ এছেট হ'ব। একেটা সময়তে চেঙা সমষ্টিত দেখা গৈছিল যে ইম্প্ৰুভমেণ্ট অফ কুকাৰজান চেনেল ইনক্লুডিং কনষ্ট্ৰাকশ্যন অফ স্লুইচ গেট বুলি এটা স্কিম প্ৰায় 4 কোটি টকা ব্যয় সাপেক্ষে লোৱা হৈছিল। সেইটো টেণ্ডাৰিঙো হৈছিল। পৰৱৰ্তী সময়ত ঠিকাদাৰে কাম নকৰে, ঠিকাদাৰজন ভাল নহয়, তেওঁ জেললৈ পৰ্যন্ত গ'ল। গতিকে এই কামটো স্লুইচ গেটৰ ইমান প্ৰাসংগিকতা আছে বুলি নাভাবোঁ। যদি এইটো ডাইভাৰ্ট কৰি অন্য কোনো কামো কৰিব পাৰি, বিশেষকৈ গৰাখহনীয়া, সেইটো অঞ্চলত যিহেতু গৰাখহনীয়া হৈ আছে, সেই ক্ষেত্ৰতো আমাৰ বিভাগে চিন্তা ভাৱনা কৰিব বুলি মই আশা কৰিছোঁ। এতিয়া মহোদয় আহিছোঁ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগলৈ। স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগত আমাৰ হেল্থ ডিপাৰ্টমেণ্টটো বৰ বিশেষ এষ্টাব্লিছমেণ্ট আছে বুলি আমি নাভাবোঁ। 2খন ব্লক PHC আছে, 3খন ৰিভাৰাইন PHC, এখন ষ্টেট ডিছপেঞ্চাৰী আৰু এখন আপোনাৰ মিনি PHC। এইখিনি আমাৰ মূল হস্পিটেল চেঙা সমষ্টিত। আৰু এই হস্পিটেলখিনিৰো অৱস্থা বৰ বিশেষ ভাল নহয়। মহোদয়, চেঙা সমষ্টিত যোৱা 14 মাহ 15 মাহ পূৰ্বে মডেল হস্পিটেল কনষ্ট্ৰাকশ্যনৰ কাম শেষ কৰি সেইখিনি হেণ্ড অভাৰ কৰা হৈছে। আৰু মই আজিলৈকে 4-5 মান চিঠি লিখিছোঁ, ইনক্লুডিং MD লৈ NHM-ৰ, কিন্তু আজিলৈকে তাতে কেইটামান গোটাটিয়ে ফাৰ্নিচাৰৰ অভাৱত, ইনষ্ট্ৰুমেণ্টৰ অভাৱত মডেল হস্পিটেলটো আজিলৈকে চালু হোৱা নাই। লাহে লাহে সেয়া জয়ী হৈ যাব যদি ব্যৱহাৰ কৰা নহয়। একেটা সময়তে মডেল হস্পিটেলৰ কেম্পাছত থকা ব্লক PHC-টোৰ অৱস্থা ভাল নহয়, তাতে পানী জমা হয়। আৰু
ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ প্ৰয়োজনীয়তা আছে, কিন্তু আমাৰ হাতত তেনেকুৱা আছুতীয়া পুঁজি নাই যিখিনিৰে আমি কৰিম। আমি আশা কৰিম যে স্বাস্থ্য বিভাগে সেইখিনি ব্যৱস্থা কৰিব। মডেল হস্পিটেলত ইতিমধ্যে ডক্টৰ নিয়োগ হৈছে, 6-7জন ডক্টৰ নিয়োগ হৈছে, তাতে অন্যান্য ষ্টাফ নিয়োগ হৈছে। গতিকে ফাৰ্নিচাৰৰ ব্যৱস্থা হয় কৰক, অন্যথা আমাৰ ব্লক PHC-টো তাতে চলিবলৈ দিয়ক। আমাৰ যিখিনি ফাৰ্নিচাৰ আছে সেইখিনি চলিম, পৰৱৰ্তী সময়ত কৰিব। অন্যহাতে মহোদয়, নৈপৰীয়া স্বাস্থ্যকেন্দ্ৰসমূহৰ কিমান গুৰুত্ব সেয়া আমি সকলোৱে অনুভৱ কৰোঁ। চেঙা সমষ্টি মই আগতেও কৈছোঁ যে চেঙা সমষ্টিৰ নৈপৰীয়া সমষ্টি আৰু 55খন গাঁও যিহেতু নদীয়ে প্ৰভাৱিত কৰে, গতিকে এই সমষ্টিত 3খন নৈপৰীয়া স্বাস্থ্যকেন্দ্ৰ আছে আৰু 3খন নৈপৰীয়া স্বাস্থ্যকেন্দ্ৰৰ অৱস্থা অত্যন্ত বেয়া। আৰু মই ভাবিছিলোঁ যে এই স্বাস্থ্যকেন্দ্ৰসমূহ সফল কিমান হ'ব পাৰিছে। আজি দেখা যায় যে তাতে কোনোবাই পষ্টিং লৈছে কিন্তু চাকৰি কৰিবলৈ নাযায়। তাতে ৰোড কমিউনিকেশ্যন আজি হৈছে, আজি তাতে থাকিব পৰা ব্যৱস্থা হৈছে, কিন্তু ক'ৰবাত দেখা গৈছে যে এই হস্পিটেলসমূহৰ ইনফ্ৰাষ্ট্ৰাকচাৰ তেতিয়াই বনোৱাৰ পিছত ঠিক ঠাক কৰা, তাৰপিছত মেৰামতি কৰা হোৱা নাই। যেনেকুৱাকৈ খোলাবান্ধা হস্পিটেলখন বিগত ধুমুহাত উৰুৱাই লৈ গ'ল। আজি সেই হস্পিটেলখনৰ ভিতৰত পানী সোমায়। মই যোৱা পৰহিও চাই আহিছোঁ, গোটেই চালি ঢালি উঠাই লৈ গ'ল। এই বিষয়টো ডেপুটি কমিশ্যনাৰ আৰু তাৰে জইণ্ট ডিৰেক্টৰ হেল্থক জনোৱা হৈছে। মই আশা কৰিম যে এই বিষয়টোতো গুৰুত্ব দিব আৰু হস্পিটেলকেইখন ৰিপেয়াৰিঙৰ প্ৰয়োজনীয়তা আছে। আৰু একেটা সময়তে তাতে ষ্টাফ, নাৰ্ছ, ডক্টৰ আদিৰো বিভিন্ন সময় অভাৱ দেখা যায়। আজি যিহেতু যিসকলে 1 বছৰৰ কাৰণে ৰুৰেল প্ৰেক্টিছ কৰিবলৈ যায়, তেওঁলোকৰ জৰিয়তেও চলোৱা হয়। আমি আশা কৰিম যে সেইখিনিও যদি নিয়মীয়াকৈ দিয়ে আৰু এজনকৈ ডক্টৰ য'ত পাৰ্মানেণ্টলি পষ্টিং কৰা হৈছিল, সেই ডক্টৰসকলো যদি নিয়মীয়াকৈ যায়, তথাপিও আমাৰ হস্পিটেলবিলাক চলিব, কিন্তু সেয়াও হৈ নুঠে। অন্যহাতে ব্ৰহ্মপুত্ৰ দক্ষিণ পাৰত থকা আন এক হস্পিটেল কাছুমাৰা ষ্টেট ডিছপেঞ্চাৰী মই সঘনাই কৈ আহিছোঁ আৰু মই নিজে গৈ চাইছোঁ। মই ডক্টৰক অনুৰোধ কৰিছোঁ, তেওঁলোকে কেতিয়াও ৰেগুলাৰলি নাথাকে। তাৰপিছত মই নিজে উপস্থিত থাকি সিদিনা ডেপুটি কমিশ্যনাৰক মই লিখিত অভিযোগ দিছোঁ যে তেওঁলোকে 2জন ডক্টৰে ৰেগুলাৰলি এবচেণ্ট থাকে। তেওঁলোকক বাৰম্বাৰ মই অনুৰোধ কৰি বুজোৱাৰ পিছতো ডক্টৰ নাথাকে। কাছুমাৰালৈ গাড়ীৰে ইয়াৰ পৰা গ'লে গুৱাহাটীৰ পৰা মাত্ৰ 2 ঘণ্টাৰ ৰাস্তা, আৰু তাতে তেওঁলোকে নাথাকে। তাতে IB আছে, তাতে থানা আছে, তাতে ডাঙৰ বজাৰ আছে, তাতে নাই কি, তাৰপিছত ডক্টৰ নাথাকে। এই ক্ষেত্ৰত মই ষ্ট্ৰিক্ট একশ্যন ল'বলৈ অনুৰোধ কৰিছোঁ, নহ'লে ডক্টৰসকল তাতে কাম নকৰে। সপ্তাহত 3 দিনো নাযায়, তেওঁলোকে তেনেহ'লে কি হ'ব? ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰত 4খন হস্পিটেল আছে, য'ত 5খন গাঁও পঞ্চায়ত আছে, প্ৰায় 70,000 মান মানুহ আছে। তাতে এখনো ইনষ্টিটিউচনেল ডেলিভাৰীৰ কোনো ব্যৱস্থা নাই। বৰপেটা জিলাৰ মাজেৰে নদী গৈছে, ব্ৰহ্মপুত্ৰৰ ইপাৰে আমাৰ যিখিনি মানুহ আছে তেওঁলোকক আমি আমাৰ সমষ্টি বা আমাৰ জিলাৰ মানুহ হিচাপে যেন গণ্যই নকৰোঁ। আমি আশা কৰিম যে অন্তত ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰত থকা আমাৰ অতি কমেও 2খন ফুলামান্দা আৰু কাছুমাৰা, এই 2খন হস্পিটেলত ইনষ্টিটিউচনেল ডেলিভাৰীৰ ব্যৱস্থা কৰিব লাগে। তাতে স্বাস্থ্য সেৱাক আৰু অধিক আগুৱাই লৈ যাব লাগে। অন্যথা আমাৰ চৰ্চাপৰী অঞ্চলত দেখা দিয়া বিভিন্ন সমস্যা, বিশেষকৈ জনস্বাস্থ্যৰ লগত সংযুক্ত জনসংখ্যাৰ সমস্যাটো আমি সমাধান কৰিব নোৱাৰিম। গতিকে আৰু অধিক ষ্ট্ৰেংথেনিং কৰাৰ ক্ষেত্ৰত বিভাগৰ সৈতে আমি পূৰ্ণ পৰ্যায়ৰ সহযোগিতা কৰিবলৈ প্ৰস্তুত আছোঁ। আৰু আমি আশা কৰিম যে মন্ত্ৰী মহোদয়ে এই বিষয়টো গুৰুত্ব সহকাৰে অন্তত 2খন হস্পিটেলত ইনষ্টিটিউচনেল ডেলিভাৰীৰ ব্যৱস্থা কৰিব। তাতে দিনে ৰাতিয়ে ডক্টৰ থাকিব পাৰে, সেইখিনি ব্যৱস্থা তেখেতে কৰি দিব। মহোদয়, নৈপৰীয়া স্বাস্থ্যকেন্দ্ৰৰ যথেষ্ট গুৰুত্ব আমাৰ সমষ্টিত আছে, কাৰণ আমাৰ সেই সমষ্টিবিলাক ক'ৰবাত এখন গাঁও আছে, চাৰিওপিনে নদী আছে, তাতে ইমান সহজতে হেল্থ ইনফ্ৰাষ্ট্ৰাকচাৰ লৈ যোৱাটো সম্ভৱ নহয় আৰু পাৰ্মানেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰো সম্ভৱ নহয়। গতিকে যিটো নৌকা স্বাস্থ্য সেৱা আছে, সেই নৌকা স্বাস্থ্য সেৱাৰ জৰিয়তে তাতে কাম কাজবিলাক হৈ আছিল। কিন্তু দেখা গৈছে যে অন্য ঠাইবিলাকত জাহাজত নৌকা স্বাস্থ্য সেৱাসমূহ চলে, আমাৰ তাতে কিন্তু জৰাজীৰ্ণ নাৱতহে চলিব লগা হৈছিল। আমি আশা কৰিম আৰু মাত্ৰ এখন বুট ইউনিটেৰে গোটেই ইমান গাঁও কভাৰ কৰাটো কেতিয়াও সম্ভৱপৰ নহয়। তেওঁলোকৰ ভেকচিনেশ্যনৰ ডিউটিও থাকে, তেওঁলোকৰ অন্যান্য কামো থাকে। গতিকে আমি আশা কৰিম অন্ততঃ আৰু এখন বুট মেডিকেল ইউনিট বৃদ্ধি কৰিব লাগে আৰু 2খনে জাহাজৰ ওপৰত যাতে চলিব পাৰে, কাৰণ তাতে কাম কৰা মানুহখিনিৰ ছেফটিৰ কথা আছে। বিভিন্ন সময়ত ব্ৰহ্মপুত্ৰত ধুমুহা হয়, বিভিন্ন সময়ত নাও উলটি যাব পাৰে। গতিকে আমি আশা কৰিম অন্ততঃ জাহাজত যাতে এই নৌকা স্বাস্থ্য সেৱাসমূহ চলে, তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব। মহোদয়, চেঙা সমষ্টিৰ মিডিল বেল্ট বুলি এটা জেগা আছে, য'ত পশ্চিম অঞ্চল গোটেইখিনি কভাৰ কৰে আৰু চেঙাৰ পৰা আৰম্ভ কৰি গোটেই পাজাৰভাংগালৈকে এইটো বৃহত্তৰ অঞ্চল। এই অঞ্চলতো হস্পিটেলৰ অভাৱ পৰিলক্ষিত হৈছে। দীৰ্ঘ সময়ৰ পৰা তেওঁলোকে 7-8 কিলোমিটাৰ 10 কিলোমিটাৰ দূৰলৈ গৈও প্ৰাথমিক স্বাস্থ্য সেৱা লাভ কৰিব লাগে। গতিকে চেঙা সমষ্টিৰ পশ্চিম অঞ্চলত হিলা বা গুমাভুলবাৰী এই অঞ্চলটোত এখন হস্পিটেলৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ ব্যৱস্থা কৰিবলৈ আমাৰ আহ্বান থাকিল। মহোদয়, বহৰী চেঙা সমষ্টিৰ অন্যতম এটি গুৰুত্বপূৰ্ণ ঠাই আৰু বহৰীত থকা মিনি PHC যথেষ্ট পেচেণ্ট হয় আৰু সঘনাই তাতে তাৰে ইনফ্ৰাষ্ট্ৰাকচাৰো ভাল নহয়, তাতে ডক্টৰ আদি থাকিবলৈ ব্যৱস্থা বিশেষ নাই। গতিকে আমি আশা কৰিছোঁ যে বহৰীৰ মিনি PHC-টোক PHC লৈ আপগ্ৰেড কৰিব লাগে, এজ ৱেল এজ কাছুমাৰাত থকা ষ্টেট ডিছপেঞ্চাৰীও PHC লৈ আপগ্ৰেড কৰিব লাগে। তেহে এই ক্ষেত্ৰত তাতে ষ্টাফ নিযুক্ত ব্যৱস্থা হ'ব, পোষ্ট ক্ৰিয়েট হ'ব। তেনেহ'লে মই ভাবিছোঁ যে এই ক্ষেত্ৰত সমাধানৰ অন্য এটা ৰাস্তা আহিব।
একেটা সময়তে গোটেই অসমত উপস্বাস্থ্য কেন্দ্ৰসমূহ আজি বৰ বিশেষ ভালকৈ চলা নাই। বিভিন্ন ঠাইত জৰাজীৰ্ণ গৃহসমূহত চলিছে, ভাড়াঘৰত চলিছে। এইবাৰ অন্তত চেঙা সমষ্টিৰ 18খন উপস্বাস্থ্য কেন্দ্ৰক পিয়াম অভিমৰ অধীনত আমি প্ৰস্তাৱ প্ৰেৰণ কৰিছোঁ, যাহাতে তাতে গৃহৰ ব্যৱস্থা হয়। আমি আশা কৰিম যে বিভাগে এই বিষয়টোক গুৰুত্ব সহকাৰে লৈ এইখিনি চেংচনিঙৰ কাৰণে যাতে ব্যৱস্থা কৰে আৰু এই অভাৱখিনি যাতে দূৰ হয় তাৰ কাৰণে আমি আহ্বান ৰাখিম। একেটা সময়তে CHO অবিহনেও মোৰ সমষ্টিৰ বহুত গুৰুত্বপূৰ্ণ সাব চেণ্টাৰসমূহ চলিছে, য'ত CHO এটা সময়ত আহি জইনিং কৰে, তাৰপিছত সময়তে উদাও হয়। কোনে তাৰ কৃপাত তাৰ পৰা উদাও হয় এই প্ৰশ্ন উত্তৰ আমাৰ ওচৰত নাই। কিয় তেওঁলোক বেকৱাৰ্ড অঞ্চলত বসবাস কৰে তাৰ বাবেই নেকি? তাতে যাবলৈ বাট পথ ইমান বেছি সুগম নহয় তাৰ বাবেই নেকি? যদি সুগম নহয় সেই ঠাইলৈ কি স্বাস্থ্য সেৱা পৰিষদৰ দায়িত্ব বিভাগ বা চৰকাৰৰ নাই নেকি বা আমাৰ নাই নেকি? এই প্ৰশ্নও কিন্তু আজি উদয় হয়। গতিকে আশা ৰাখিম যিসমূহ কেন্দ্ৰত এতিয়া CHOৰ অভাৱ চলি আছে, কিছুদিন আগত CHO নিযুক্তি হৈছে, গতিকে বিভাগে গুৰুত্ব সহকাৰে লৈ যাতে CHO নিযুক্তি দিয়ে তাৰ বাবে আমি আহ্বান জনাইছোঁ। একেটা সময়তে মহোদয় বহু ঠাই এতিয়াও সাব চেণ্টাৰৰ অভাৱ আছে আৰু গোটেই অসমৰ যদি তথ্য চাওঁ আৰু তাৰ মান সাপেক্ষে যি কেইবা হাজাৰ সাব চেণ্টাৰৰ প্ৰয়োজনীয়তা আছে, সেহতেকে চেঙা সমষ্টিত অন্তত ধন্যবাদৰ পাত্ৰ যে 2খন সাব চেণ্টাৰ নিৰ্মাণ কৰা হৈছে। আশা কৰিম নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হৈছে, তাতে বাকী ষ্টাফসমূহ নিযুক্তি দিলে কিছু অভাৱ দূৰ হ'ব আৰু কেইবাখনো উপস্বাস্থ্য কেন্দ্ৰৰ প্ৰস্তাৱ আপোনালোকক প্ৰেৰণ কৰা হৈছে। আমি আশা কৰিম সেইখিনি বিবেচনা কৰিব। মহোদয় এতিয়া আগবাঢ়িব বিচাৰিছোঁ অত্যন্ত গুৰুত্বপূৰ্ণ বিভাগ এটা, লোক নিৰ্মাণ বিভাগ। আৰু আজি ভাল লাগিছে যে মুখ্যমন্ত্ৰী মহোদয় ইয়াতে উপস্থিত আছে। মুখ্যমন্ত্ৰী মহোদয়ৰ নেতৃত্বত অন্তত এইবাৰ, যোৱা বছৰ আমি নাপালোঁ, এইবছৰ কিছু ৰাস্তা আমি পাইছোঁ। ৰাস্তাসমূহ এই বাট পথসমূহে আমাৰ সমষ্টিৰ যোগাযোগ আৰু যাতায়াত ব্যৱস্থাত যথেষ্টখিনি আগুৱাই নিব আৰু আমি সেই গতিকে মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জ্ঞাপন কৰিছোঁ। কিন্তু অত্যন্ত পশ্চাৎপদ সমষ্টি হিচাপে আমাৰ সমষ্টিৰ বাট পথৰ অভাৱ পূৰ্বৰ পৰাই আছিল, কিন্তু এইখিনিক আমাৰ নোজোৰে। আমি আশা কৰিম যে ধাৰাবাহিকভাৱে এই প্ৰক্ৰিয়াটো অব্যাহত থাকিলে আমাৰ সমষ্টিৰ অভাৱসমূহ দূৰ হ'ব। যিহেতু আমাৰ অভাৱ বেছি, যিহেতু আমি পশ্চাৎপদ, সেইবাবে আমাক বিশেষ দৃষ্টি দিবলৈ মুখ্যমন্ত্ৰীৰ ওচৰত আমাৰ আহ্বান থাকিল। ইমান দিনে আমাৰ এটা অভাৱ আছিল যে আমাৰ সমষ্টিত ক'ৰবাৰ পৰা আলহী অতিথি আপোনালোকে গ'লে আমাৰ বহিবলৈ দিয়া জেগা নাছিল। অন্তত মুখ্যমন্ত্ৰীৰ ওচৰত এই আহ্বান আমি ৰখাৰ পিছত আমাক এখন IB দিয়াৰ কথা তেখেতে চিন্তা ভাৱনা কৰিছে। আমি সেইটো আদৰণি জনাইছোঁ। আশা কৰিম যে অনাগত সময়ত সেইখিনি চেংচনিং হ'লে আপোনালোকে যাব, তাতে বহিব, সমষ্টিৰ মানচিত্ৰ আপোনালোকে চাব, তাতে উপভোগ কৰিব। মহোদয়, যোগাযোগৰ ক্ষেত্ৰত, যাতায়াতৰ ক্ষেত্ৰত আমাৰ কিছু দলঙৰ অভাৱ এতিয়াও ৰৈ গৈছে আৰু মই মহোদয়লৈ কথাখিনি লিখিত আকাৰে জনাইছোঁ। কাছুমাৰা বজাৰৰ পৰা পূবান্নাভাঙা সংযোগী দলংখন এইবাৰ ব্ৰহ্মপুত্ৰ এইবাৰ কিছুদিন আগত বানে উটুৱাই লৈ গ'ল। যোৱা বছৰ উটুৱাই লৈ গৈছিল কাঠৰ দলং, সেই ঠাইত কেইবা হাজাৰ মানুহ সেইটোৰে যাতায়াত কৰে। গতিকে এই দলংখনৰ ওপৰতো মহোদয় বিশেষ গুৰুত্ব দিব লাগে। একেটা সময়তে পাজাৰবাংগাৰ পৰা পালহাজিলৈ যিটো যাতায়াতৰ ৰাস্তা, তাতে কেইবাখনো স্কুল আছে, কেইবা হাজাৰ ল'ৰা ছোৱালী স্কুললৈ যায়। প্ৰতি বছৰে PMGSYটো ছিগি যায়, গতিকে তাতেও এটা দলঙৰ প্ৰয়োজনীয়তা আছে। বাগদী ভৈৰাগুৰি অঞ্চলটো যথেষ্টখিনি জনবসতিপূৰ্ণ, ঘন জনবসতিপূৰ্ণ এলেকা। তাতে দলং নথকাৰ কাৰণে চিফ মিনিষ্টাৰৰ নতুন পথ নিৰ্মাণ আঁচনিত আমি আঁচনি ল'ব পৰা নাই। গতিকে এই ঠাইসমূহতো দলঙৰ ব্যৱস্থা কৰিব লাগে। দেৱৰাতি কাহিকুছিতো মহোদয় একেই, তাতে দলং নথকাৰ কাৰণে ৰাস্তা হৈ উঠা নাই। PMGSY কভাৰ কৰা নাই, কাৰণ PMGSY 3 এতিয়া কয় যে পুৰণি 3 কিলোমিটাৰ পথ থাকিলেহে তেতিয়া তেওঁলোকে ইম্প্ৰুভমেণ্টৰ কাম কৰিব। গতিকে চিফ মিনিষ্টাৰ স্কিম আছে যিহেতু, গতিকে দলং নথকাৰ কাৰণে এই স্কিমো ল'ব পৰা হোৱা নাই। একেটা সময়তে মহোদয় চনেটাৰীৰ পৰা BD ৰোড দুয়োপিনে দলং আছে, দুয়োপিনে ৰাস্তা আছে, কিন্তু দলং নথকাৰ কাৰণে তাতে কানেক্টিভিটি হৈ উঠা নাই। মহোদয় এই বিশেষ বিষয়খিনি গুৰুত্ব সহকাৰে ল'ব বুলি আশা কৰিছোঁ। একেটা সময়তে মহোদয় আমি উল্লেখ কৰিছিলোঁ যে মহাচৰা আৰু হলংগাপাৰা যিটো ৰাস্তা, এই ৰাস্তাটো গৰাখহনীয়ে অলপতে খহাই নিছে। গুৰুত্বপূৰ্ণ কথাটো হ'ল মহোদয় যে কিছুদিন আগত এই ৰাস্তা PMGSYত 6.5 কোটি টকা আবণ্টন দিয়া আছে ষ্ট্ৰেণ্ডিং আৰু ৱেডনিং কৰাৰ কাৰণে। এতিয়া আগৰ 3.5 মিটাৰ ৰাস্তাটো 5.5 মিটাৰ হ'ব, কিন্তু 700 মিটাৰ খহাই লোৱাৰ কাৰণে এতিয়া তাতে পুঁজি নাই। এই যে 700 মিটাৰ ঠাই খহাই নিলে PMGSYয়ে সেই টকাখিনি নিদিয়ে। এতিয়া 2 মূৰৰ পৰা কৰিলে মাজতে ডিছকানেক্টেড হৈ থাকিব। বিকল্প ৰাস্তা এটা কৰিবলৈ হ'লে 1 কিলোমিটাৰ ৰাস্তাৰ পুঁজিৰ প্ৰয়োজন হ'ব। মই আশা কৰিম যে মুখ্যমন্ত্ৰী মহোদয়ে সেই পুঁজিটোৰ ব্যৱস্থা কৰি দিব, যাতে এই 7 কিলোমিটাৰৰ ৰাস্তাটো প্ৰায় 7 কোটি টকাৰ ব্যাপকভাৱে নিৰ্মাণ হ'বলগীয়া ৰাস্তাটো যাতে খুব সুন্দৰভাৱে হয় আৰু সেইটো কানেক্টিভিটি যি থাকে তাৰ ব্যৱস্থা দিব। মই ৰুট কাম ইম্বেকমেণ্টৰ দৰে এটা খুব ভিজনাৰী স্কিম লোৱা হৈছে। আমাৰ সমষ্টিত যোৱাবেলি আমি যোৱাবেলি আমি ৰুট কাম ইম্বেকমেণ্টৰ পোৱা নাই, যিহেতু আমাৰ সমষ্টিত প্ৰায় 18 কিলোমিটাৰ মথাউৰি আছে। সেই দৃষ্টিভংগীৰ অকণমান চাই, সেই দৃষ্টিকোণেৰে চাই দীঘলীয়া মথাউৰি যিহেতু আছে, সেই হিচাপে আমাক অলপ সৰহকৈ আবণ্টন যাতে দিয়ে তাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। মহোদয়, অন্তিমত এটা বিষয় উল্লেখ কৰিব বিচাৰিছোঁ যে ছাৰ 1 মিনিটত শেষ কৰিম। এই প্ৰস্তাৱটো অত্যন্ত গুৰুত্বপূৰ্ণ। আজি নহ'লে অন্তত এই প্ৰস্তাৱটো কৰি যোৱাটো প্ৰয়োজন যে ইপিনে গুৱাহাটী আৰু সিপিনে হ'ল গোৱালপাৰা, এই 2 ঠাইত ব্ৰহ্মপুত্ৰৰ ওপৰত দলং আছে, কিন্তু মাজডোখৰত এটা দলঙৰ খুব প্ৰয়োজন আছে, যাৰ জৰিয়তে অন্তত কামৰূপৰ সৈতে
বাগবৰ সমষ্টিৰ সৈতে বকু ছয়গাঁৱৰ সৈতে আৰু চেঙা সমষ্টি বৰপেটা সমষ্টিৰ সৈতে যাতে এটা কানেক্টিভিটি স্থাপন হয় আৰু এই ৭৫ কিলোমিটাৰৰ মাজডোখৰ অঞ্চলটোই চেঙা সমষ্টি। গতিকে আশা কৰিম যে অসম চৰকাৰে অনাগত সময়ত যদি ব্ৰহ্মপুত্ৰৰ ওপৰত কোনো দলঙৰ প্ৰস্তাৱ লয়, সেই প্ৰস্তাৱ যাতে চেঙা সমষ্টিৰ অন্তৰ্গত সেই ঠাইসমূহত মাছ বেল্টত হয়, তাৰ কাৰণে আহ্বান আমাৰ মুখ্যমন্ত্ৰীৰ ওচৰত থাকিল। ধন্যবাদ। থেংক ইউ। মাননীয় সদস্য ৰূপেশ গোৱালা। মাননীয় উপাধ্যক্ষ মহোদয়, মেম্বাৰ্ছ আৱাৰ্ছত বক্তব্য ৰখাৰ সুযোগ দিয়াৰ বাবে মই ধন্যবাদ জনাইছোঁ। মই পোনপ্ৰথমে উদ্যোগ আৰু বাণিজ্য বিভাগৰ লগত জড়িত কিছুমান কথা দাঙি ধৰিব খুজিছোঁ। আমি সকলোৱে গম পাওঁ যে অসমৰ প্ৰধান আৰু সকলোতকৈ বেছি নিয়োগৰ সুবিধা প্ৰদান কৰা উদ্যোগটোৱে হৈছে চাহ উদ্যোগ। আমি সদায় এই উদ্যোগৰ কথা যেতিয়া পাতোঁ, আমি সংগঠিত ক্ষেত্ৰখনৰ কথা চিন্তা কৰোঁ, কিন্তু এই উদ্যোগৰ লগত জড়িত যিটো অসংগঠিত ক্ষেত্ৰ, সেই ক্ষেত্ৰখনৰ কথা আমি প্ৰায় কমকৈ আলোচনা কৰোঁ। অধ্যক্ষ মহোদয়, অসমত চাহ উদ্যোগ গঢ় লোৱাৰ পিছত পলমকৈ অৰ্থাৎ বিগত ৩০-৪০ বছৰৰ ভিতৰত অসমত লাহে লাহে ক্ষুদ্ৰ চাহ বাগিচা স্থাপনৰ কাম আৰম্ভ হ'ল। আৰু এই ক্ষুদ্ৰ চাহ বাগিচা স্থাপনৰ কাম আৰম্ভ হোৱা পৰৱৰ্তী সময়ত ই এক বিপ্লৱৰ ৰূপ ল'লে আৰু আজিৰ তাৰিখত অসমত ১,২২,০০০ৰো অধিক ক্ষুদ্ৰ চাহ বাগিচা স্থাপন হৈছে। আৰু এই ক্ষুদ্ৰ চাহ বাগিচাসমূহক কেন্দ্ৰ কৰি অসমত প্ৰায় ৩০০ৰ পৰা ৩৫০ বটলিপ ফেক্টৰী গঢ় লৈ উঠিছে। আৰু এই ক্ষুদ্ৰ চাহ বাগিচাসমূহে অসমৰ মুঠ চাহৰ ৫০% অধিক উৎপাদন কৰিবলৈ আৰম্ভ কৰিছে। আৰু এই অসংগঠিত ক্ষেত্ৰখনত অসমৰ প্ৰায় ৬ লাখৰো অধিক লোকে নিয়োগ লাভ কৰিবলৈ সক্ষম হৈছে। মই আজি এই সদনৰ মজিয়াত মাননীয় মুখ্যমন্ত্ৰী মহোদয় তথা অসম চৰকাৰক ধন্যবাদ জনাব খুজিছোঁ যে এই ক্ষুদ্ৰ চাহ বাগিচাত কাম কৰা প্ৰায় ৬ লাখৰো অধিক শ্ৰমিকসকলৰ কোনো ধৰণৰ মজুৰিৰ ব্যৱস্থা নাছিল। এই বাগিচাসমূহত কাম কৰা শ্ৰমিকসকলে ক'ৰবাত ১০০ টকা, ক'ৰবাত ১২০ টকা, ক'ৰবাত ১৫০ টকা, এওঁলোকে কোনো ধৰণৰ চিকিৎসাৰ সুবিধা নাপায়, কোনো ধৰণৰ বোনাছ নাপায়, গ্ৰেজুইটি নাপায়, প্ৰভিডেণ্ট ফাণ্ড নাপায়। এই শ্ৰমিকসকলৰ কথা এই চৰকাৰখনে চিন্তা কৰিছে আৰু চিন্তা কৰি এই বাগিচাত কাম কৰা শ্ৰমিকসকলৰ বাবে পোনপ্ৰথমবাৰৰ বাবে মজুৰি নিৰ্ধাৰণ হৈছে। আৰু এই বাগিচাত কাম কৰা শ্ৰমিকসকলে ২৩২ টকা মজুৰি লাভ কৰিবলৈ সক্ষম হ'ব। গতিকে মই এনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰাৰ বাবে মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু অসম চৰকাৰক আন্তৰিকতাৰে ধন্যবাদ জনাইছোঁ। আৰু আশা ৰাখিছোঁ খুব সোনকালে এই মজুৰি ক্ষুদ্ৰ চাহ বাগিচাসমূহত বলবৎ হ'ব আৰু ইয়াৰ শ্ৰমিকসকলে মজুৰিৰ সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব। মাননীয় উপাধ্যক্ষ মহোদয়, এই ক্ষুদ্ৰ চাহ বাগিচাসমূহ গঢ় লোৱাৰ পিছত যেতিয়া বটলি ফেক্টৰী নিৰ্মাণৰ কাম আৰম্ভ হ'ল আৰু বটলি ফেক্টৰীসমূহৰ যোগেদি চাহ উৎপাদনৰ কাম আৰম্ভ হ'ল, ইয়াতো বহু লোকে নিয়োগৰ সুবিধা লাভ কৰিলে। কিন্তু ইয়াত যিসকল কাৰিকৰী শ্ৰমিক, অৰ্ধ কাৰিকৰী শ্ৰমিক ইয়াত নিয়োগৰ সুবিধা লাভ কৰিলে, সেই শ্ৰমিকসকলে যেনেদৰে অন্য অৰ্গেনাইজ ছেক্টৰৰ কলঘৰসমূহত শ্ৰমিকসকলে মজুৰি লাভ কৰে বা সা সুবিধা লাভ কৰে, সেই তেনেধৰণৰ সুবিধাৰ পৰা তেওঁলোক বঞ্চিত হৈ আছে। আজি আপোনাৰ যোগেদি মই বিভাগক অনুৰোধ জনাব খুজিছোঁ যে এই বটলিপ ফেক্টৰীসমূহত কাম কৰা শ্ৰমিকসকলৰ ক্ষেত্ৰতো চৰকাৰে অলপ চিন্তা কৰিব লাগে। এওঁলোকক যদি আমি নিৰাপত্তা প্ৰদান কৰিব পাৰোঁ, এওঁলোকক যদি আমি জব ছিকিউৰিটি প্ৰদান কৰিব পাৰোঁ, তেন্তে এওঁলোক যথেষ্ট পৰিমাণে উপকৃত হ'ব। এই ক্ষুদ্ৰ চাহ খেতিয়কৰ যি বাগিচা, এই বাগিচাৰ যিসকল ক্ষুদ্ৰ চাহ খেতিয়ক আছে, সেই ক্ষুদ্ৰ চাহ খেতিয়কসকলে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হোৱা দেখা যায়। এই বাগিচাসমূহে ভালেসংখ্যক খেতিয়কে তেওঁলোকৰ মাটিৰ কোনো ধৰণৰ পট্টা নাই। এই বাগিচাৰ শ্ৰমিকসকলে উৎপাদন কৰা চাহৰ উপযুক্ত কেঁচা চাহপাতৰ তেওঁলোকে মূল্য নাপায়। গতিকে মই আপোনাৰ যোগেদি চৰকাৰক মই অনুৰোধ জনাব খুজিছোঁ যে এই যিসকল খেতিয়কে ক্ষুদ্ৰ চাহ বাগিচাত তেওঁলোকৰ কেঁচা চাহপাত উৎপাদন কৰে, সেই উৎপাদিত চাহপাতৰ যাতে তেওঁলোকে উচিত মূল্য পায়, তাৰ কাৰণে চৰকাৰে এটা নিৰ্দিষ্ট নীতি অৱলম্বন কৰিব লাগে। যদি আমি এই ক্ষুদ্ৰ চাহ বাগিচাৰ দ্বাৰা উৎপাদিত কেঁচা চাহপাতৰ মিনিমাম
ফ্লোর প্রাইস যদি ঠিক কৰিব পাৰোঁ তেন্তে নিশ্চয় এই ক্ষুদ্ৰ চাহ বাগিচাৰ লগত জড়িত লাখ লাখ লোকে লাভান্বিত হ'ব। এই ক্ষুদ্ৰ চাহ বাগিচা স্থাপন হোৱাৰ পিছত অসমৰ বহু নিবনুৱা লোকে আত্মসংস্থাপনৰ সুযোগ লাভ কৰিছে আৰু প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে বহু মানুহ ইয়াত জড়িত হ'বলৈ সুযোগো পাইছে। গতিকে এই খণ্ডটোক বিশেষভাৱে গুৰুত্ব প্ৰদান কৰিবলৈ মাননীয় উপাধ্যক্ষ মহোদয়ৰ যোগেদি মই চৰকাৰক অনুৰোধ জনাব খুজিছোঁ। মোৰ অন্যতম বিষয়টো আছিল জলসম্পদ। মাননীয় উপাধ্যক্ষ মহোদয়, ডুমডুমা অঞ্চলৰ কেইবাখনো নৈ আছে আৰু এই নৈবিলাকে ডুমডুমা সমষ্টিৰ এটা বৃহৎ অঞ্চল আৰু বৃহৎ জনসংখ্যাক যথেষ্ট প্ৰভাৱান্বিত কৰিছে। এই নৈবিলাকে সৃষ্টি কৰা গৰাখহনীয়া আৰু বান পৰিস্থিতিৰ বাবে এটা বৃহৎ অঞ্চলত যথেষ্ট ক্ষতি হৈছে। এটা সময়ত এটা সৰু নলা, যাক আজি আমি অনন্ত নলা বুলি জানো, দিৰাকচুমনি বান ভঙাৰ পিছত এই নলাটোৱে নদীৰ ৰূপ লাহে লাহে লৈছিল আৰু এই অনন্ত নলাই আজি কৰ্দৈগুৰি, বাগজান, দীঘলতৰং, বাগজান গাঁৱকে প্ৰমুখ কৰি এই সমগ্ৰ অঞ্চলটোত প্ৰায় 25খন গাঁৱক প্ৰভাৱান্বিত কৰিছে আৰু এই 25খন গাঁৱত বসবাস কৰা বহু লোকৰ মাটি বাৰী, ধন সম্পত্তি, ঘৰ দুৱাৰ আৰু লগতে চাহ বাগিচা নদীৰ বুকুত জাহ গৈছে। চৰকাৰে বিভিন্ন সময়ত এই নৈখনক আৰু এই অঞ্চলৰ প্ৰভাৱিত লোকসকলক সুবিধা দিয়াৰ কাৰণে যত্ন কৰিছে যদিও এই সমস্যাটো এই অঞ্চলৰ এটা ডাঙৰ সমস্যা। গতিকে ইয়াক সমাধান কৰিবৰ কাৰণে চৰকাৰে ভৱিষ্যত দিনবিলাকত এটা সঠিক পদক্ষেপ গ্ৰহণ কৰিব লাগিব। আৰু সেইকাৰণে মই আপোনাৰ যোগেদি মাননীয় মন্ত্ৰী মহোদয়ক অনুৰোধ জনাব খুজিছোঁ যে বৃহত্তৰ অঞ্চলৰ লোকসকলক বছৰে বছৰে তেওঁলোকে যি ক্ষতিৰ সন্মুখীন হৈছে তাৰ পৰা ৰক্ষা কৰিবলৈ এটা বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। তেওঁ মাজত নিজে সেই অঞ্চলবিলাক পৰিভ্ৰমণ কৰি আহিছে আৰু আমি আশাবাদী যে ভৱিষ্যতে চৰকাৰে এই অঞ্চলটোক ৰক্ষা কৰিবৰ কাৰণে যাৱতীয় পদক্ষেপ গ্ৰহণ কৰিব। ডুমডুমা অঞ্চলৰ আৰু এখন অন্যতম নৈ হৈছে মইলাজান নৈ। কাকজান অঞ্চলৰ পৰা আহি ডুমডুমা নৈৰ লগত চামিল হোৱা এই নৈখনে ডুমডুমা অঞ্চলৰ কাকজান, তাৰা চাহ বাগিচা, চুক্ৰেটিং চাহ বাগিচাৰ লগতে এটা বিস্তীৰ্ণ অঞ্চলত ক্ষতি সাধন কৰিছে আৰু এই সমস্যাটোৰ পৰা বাচিবৰ কাৰণে চৰকাৰে নিশ্চয় ভৱিষ্যতে পদক্ষেপ গ্ৰহণ কৰিব লাগিব। বিগত দিনত এই মইলাজান নৈৰ যি প্ৰভাৱ তাক ৰোধ কৰিবৰ কাৰণে চৰকাৰৰ তৰফৰ পৰা কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা হোৱা নাছিল। গতিকে ভৱিষ্যত দিনবিলাকত মাননীয় মন্ত্ৰী মহোদয়ে এই ক্ষেত্ৰত বিশেষভাৱে গুৰুত্ব প্ৰদান কৰিব বুলি মই আপোনাৰ যোগেদি অনুৰোধ জনাইছোঁ। ডুমডুমা অঞ্চলৰ আৰু এখন নৈ হৈছে ডুমডুমা নৈ আৰু এই ডুমডুমা নৈখনে পাদলাবেটা চাহ বাগিচা, বকপাৰা চাহ বাগিচাৰ লগতে ডুমডুমা টাউনখনক প্ৰতি বছৰে প্ৰভাৱিত কৰি আহিছে। ডুমডুমা টাউনৰ 4খন ৱাৰ্ড প্ৰতি বছৰে বান আৰু গৰাখহনীয়াৰ ফলত প্ৰভাৱান্বিত হয়। বহু মানুহৰ মাটি বাৰী, ঘৰ দুৱাৰ, সা সম্পত্তি এই বান আৰু গৰাখহনীয়াৰ ফলত নদীত বিলীন হৈছে। গতিকে এই ক্ষেত্ৰত মাননীয় মন্ত্ৰী মহোদয়ে বিশেষ পদক্ষেপ গ্ৰহণ কৰিবলৈ মই আপোনাৰ যোগেদি অনুৰোধ জনাইছোঁ। মোৰ অন্যতম বিষয়টো হৈছে স্বাস্থ্য আৰু পৰিয়াল কল্যাণ। আপোনালোকে সকলোৱে জানে যে আমাৰ ডুমডুমা অঞ্চলটো এটা ডাঙৰ অঞ্চল আৰু ডুমডুমা বুলি ক'লে অকল ডুমডুমা সমষ্টিয়ে নহয়, ডিগবৈ সমষ্টি, মাৰ্ঘেৰিটা সমষ্টি আৰু শদিয়া সমষ্টিৰ মানুহৰো এই ডুমডুমা অঞ্চলত অহা যোৱাৰ ক্ষেত্ৰত কমিউনিকেশ্যনৰ সুবিধা থকাৰ বাবে তেওঁলোকে ডুমডুমা টাউন বা ইয়াৰ আশে পাশে থকা সুবিধাবিলাককে তেওঁলোকে বাছি লয় আৰু ইয়াত ডুমডুমা টাউনত থকা মূল চিকিৎসা কেন্দ্ৰটোৱে হৈছে ডুমডুমা FRU আৰু এই ডুমডুমা FRUত আজি এটা বছৰৰ ভিতৰত কেইবাজনো ডক্টৰৰ ব্যৱস্থা কৰা হৈছে। বৰ্তমান 7 গৰাকী ডক্টৰ এই ডুমডুমা FRUখনত আছে যদিও ডুমডুমা FRUখনত এতিয়াও নাৰ্ছ আৰু অন্যান্য মেডিকেল ষ্টাফৰ অভাৱ আছে আৰু লগতে এই ডুমডুমা FRUখনৰ যি বিল্ডিং বৰ্তমান জৰাজীৰ্ণ অৱস্থাত আছে, এই বিল্ডিংখনক মেৰামতি কৰাৰ কাৰণে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। মই আপোনাৰ যোগেদি মাননীয় স্বাস্থ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ এই বিল্ডিংখন নিৰ্মাণ কৰাৰ লগতে ইয়াত এখন এম্বুলেন্সৰো ব্যৱস্থা কৰিব লাগে আৰু লগতে ইয়াত যিখন ব্লাড ষ্টোৰেজ ইউনিট আছিল
সেই ব্লাড ষ্ট'ৰেজ ইউনিটখনো কাৰ্যক্ষম কৰিব লাগে। তাৰ বাবে মই মাননীয় মন্ত্ৰী মহোদয়ক আপোনাৰ যোগেদি অনুৰোধ জনাইছোঁ। ডুমডুমাৰ অন্যতম এটা গুৰুত্বপূৰ্ণ এলেকা হৈছে ফিলবাৰী অঞ্চল, আৰু এই ফিলবাৰী অঞ্চলত বৰ্তমানৰ মুখ্যমন্ত্ৰী শ্ৰদ্ধা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যেতিয়া স্বাস্থ্যমন্ত্ৰী আছিল এটা সময়ত, তেতিয়া তেওঁৰ উদ্যোগতে এখন মডেল হস্পিটেল স্থাপন হৈছিল। মডেল হস্পিটেলখন বৰ্তমান বৰ চালুকীয় অৱস্থাত আছে। ইয়াত যিমান সংখ্যক ডক্টৰ, নাৰ্ছ বা অন্যান্য মেডিকেল ষ্টাফ থাকিব লাগে সেইমতে নাই। এই হস্পিটেলখনৰ এম্বুলেন্সো নাই। গতিকে এই ক্ষেত্ৰত চৰকাৰে বিশেষভাৱে গুৰুত্ব প্ৰদান কৰিব লাগে, কাৰণ এই ফিলবাৰীৰ এই হস্পিটেলখনে কেৱল ডুমডুমা নহয়, মাৰ্ঘেটা সমষ্টিৰো এটা বৃহত্তৰ অঞ্চল অৰ্থাৎ বুঢ়ীদিহিং অঞ্চলক সাঙুৰি লৈছে। গতিকে এই হস্পিটেলখন অত্যন্ত গুৰুত্বপূৰ্ণ হস্পিটেল। গতিকে ইয়াক গুৰুত্ব সহকাৰে ল'বলৈ মই মাননীয় মন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ। ডুমডুমা অঞ্চলৰ আৰু এখন গুৰুত্বপূৰ্ণ হস্পিটেল হৈছে বান্দৰঘাটি মিনি PHC। এই বান্দৰঘাটি মিনি PHCখন অত্যন্ত দুখ লগা অৱস্থাত আছে উপাধ্যক্ষ মহোদয়। এই PHCখনত কোনো ধৰণৰ সুবিধা নাই বুলি ক'লেও ভুল কোৱা নহ'ব। ইয়াত মাত্ৰ এজন ডক্টৰ আছে, আৰু সেই ডক্টৰজনো পাৰ্মানেণ্ট ডক্টৰ নহয়, তেওঁ অন্য হস্পিটেলৰ লগত এটাচ কৰা হৈছে। আৰু ইয়াত নাৰ্ছিং ষ্টাফ নাই, ফাৰ্মাচিষ্ট নাই, অন্যান্য সুবিধাবিলাকো এই হস্পিটেলখনত নাই, আৰু এম্বুলেন্সৰো অৱস্থা একেবাৰে বেয়া। গতিকে এই হস্পিটেলখন যিহেতু এটা ডাঙৰ অঞ্চল সাঙুৰি লৈছে, গতিকে এই হস্পিটেলখনক কাৰ্যক্ষম কৰাৰ লগতে আৰু সুবিধা প্ৰদান কৰিবলৈ মই মাননীয় স্বাস্থ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ। ডুমডুমাত প্ৰায় 32খন সাব চেণ্টাৰ আছে, আৰু এই 32খন সাব চেণ্টাৰৰ ভিতৰত 26খন সাব চেণ্টাৰৰ নিজৰ বিল্ডিং আছে, কিন্তু ইয়াৰ কেইবাখনো বিল্ডিং জৰাজীৰ্ণ অৱস্থাত আছে, আৰু 6টা সাব চেণ্টাৰৰ কোনো ধৰণৰ বিল্ডিং নাই। আমি ভাড়াত লৈ পেলাই সেই সাব চেণ্টাৰবিলাক চলাই থকা দেখা পাইছোঁ। গতিকে এই যিবিলাক ভাড়াত চলি থকা সাব চেণ্টাৰ আছে সেইবিলাকক নিৰ্মাণ কৰাৰ ব্যৱস্থা কৰিব লাগে, আৰু যিবিলাক সাব চেণ্টাৰৰ বিল্ডিং একেবাৰে জৰাজীৰ্ণ হৈ আছে সেইবিলাকক পুনৰ নিৰ্মাণৰ ব্যৱস্থা কৰিবলৈ মই মাননীয় মন্ত্ৰী মহোদয়ক আপোনাৰ যোগেদি অনুৰোধ জনাইছোঁ। আৰু এটা অনুৰোধ মই মাননীয় মন্ত্ৰী মহোদয়ক জনাব খুজিছোঁ, সেইটো হ'ল যে এই সাব চেণ্টাৰবিলাক ক'ৰবাত নামৰ কাৰণে আছে। ডক্টৰজন বা নাৰ্ছগৰাকী ৰাতিপুৱা গৈ পেলাই এটেণ্ডেণ্টটো মাৰি আহে, আৰু দিনটো তেওঁৰ কোনো খবৰ নাথাকে। গতিকে এই কথাবিলাকো আমি সুনিশ্চিত কৰিব লাগিব, যাতে তেওঁলোকে ডিউটি আৱাৰ সম্পূৰ্ণৰূপে ফ'ল' কৰে, আৰু এই সাব চেণ্টাৰবিলাকত যাতে পৰ্যাপ্ত পৰিমাণে ঔষধ পাতি আদি যোগান ধৰা হয়, তাৰ কাৰণে বিহিত ব্যৱস্থা ল'বলৈ মই মাননীয় মন্ত্ৰী মহোদয়ক ধন্যবাদ জনাইছোঁ, মাননীয় মন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ। গতিকে এইখিনি বিষয় সদস্য সময়ৰ ভিতৰত মোক ক'বলৈ সুযোগ দিয়াৰ বাবে মই উপাধ্যক্ষ মহোদয়ক পুনৰবাৰ ধন্যবাদ জনাই মোৰ বক্তব্য সামৰিছোঁ। ধন্যবাদ। জলেন দৈমাৰী। Honorable Chairman Sir, Member Hours দিয়াৰ কাৰণে মই ধন্যবাদ জনাইছোঁ। তামোলপুৰ সমষ্টিৰ পৰা 3টা বিষয়ত মই আমাৰ সন্মানীয় মন্ত্ৰীসকলক মই দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ। প্ৰথমে তামোলপুৰ অঞ্চলৰ শিক্ষাৰ ক্ষেত্ৰত মই আমাৰ সমস্যাবিলাক দাঙি ধৰিব বিচাৰিছোঁ। তামোলপুৰত আমাৰ টোটেল LP স্কুল আছে 323, ME স্কুল আছে 78, হাই স্কুল আছে 76, হায়াৰ ছেকেণ্ডাৰী আছে 13, কিন্তু এই স্কুলবিলাকত যি কনষ্ট্ৰাকশ্যন, বহু বিদ্যালয়বিলাকত আজিও শ্ৰেণীকোঠাটো আমাৰ পৰ্যাপ্ত নাই। ইয়াৰ কাৰণে আপোনাৰ জৰিয়তে আমাৰ শিক্ষামন্ত্ৰী ডাঙৰীয়াক জনাব বিচাৰিছোঁ। বহু বিদ্যালয়ত 100ৰো ওপৰত ছাত্ৰ ছাত্ৰীসকল আছে, কিন্তু বিদ্যালয়ত এজন শিক্ষকে চলাই আছে, যাৰ কাৰণে গুণগত শিক্ষা লোৱাত যথেষ্টখিনি ছাত্ৰ ছাত্ৰীয়ে অসুবিধা পাইছে। আৰু বহু বিদ্যালয়বিলাকে যোৱা বানপানীত যেটো নদীৰ ওচৰত আছিলে, গতিকে ইয়াৰ কাৰণে কিছুমান বিদ্যালয়বিলাক ভাঙি গৈছে। আমাৰ চৰণ জংঘল বুলি এখন জাগা আছে, এই ঠাইৰ
বিদ্যালয় এই বিদ্যালয়ত আজিও বহু অৱস্থা বেয়া নদীৰ পানী সোমাই যায় তেনেকা অৱস্থাত আছে ইয়াৰ কাৰণে মন্ত্ৰী মহোদয়ক আপোনাৰ জৰিয়তে মই অৱগত কৰিছোঁ আমাৰ তামুলপুৰ অঞ্চলত সমষ্টিত 13খন হায়াৰ ছেকেণ্ডাৰী স্কুল আছে কিন্তু আমি তামুলপুৰবাসীয়ে এখনে হায়াৰ ছেকেণ্ডাৰী স্কুলত সায়েন্স ষ্ট্ৰীম আছে যাৰ কাৰণে আমাৰ ল'ৰা ছোৱালীবিলাকে সায়েন্স পঢ়াৰ কাৰণে বা কমাৰ্চ পঢ়াৰ কাৰণে বহু ইচ্ছা থাকিলেও সায়েন্স ষ্ট্ৰীমৰ বিদ্যালয়ৰ অভাৱৰ কাৰণে আৰু আমাৰ যিখন বিদ্যালয়ত সায়েন্স ষ্ট্ৰীম আছে এই বিদ্যালয়ত পৰ্যাপ্ত সিট নথকাৰ কাৰণে বহু ল'ৰা ছোৱালীয়ে সায়েন্স পঢ়াৰ পৰা বিৰত থাকিব লগা হৈছে আমাৰ তামুলপুৰ হায়াৰ ছেকেণ্ডাৰীত অকল সায়েন্স ষ্ট্ৰীম অন্তৰ্ভুক্ত কৰা হৈছে ইয়াৰ কাৰণে আপোনাৰ জৰিয়তে মই মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিব বিচাৰিছোঁ আমাৰ 13খন হায়াৰ ছেকেণ্ডাৰী সায়েন্স আৰু কমাৰ্চ ইন্ট্ৰডিউস কৰিব নোৱাৰিলেও আমাৰ কুমাৰীঘাটা নাগৰিজুলি নাওকাটা এই অঞ্চলবিলাকত যি হায়াৰ ছেকেণ্ডাৰী আপগ্ৰেডেশ্যন কৰা হৈছে এই তিনিটা ঠাইত আমাৰ সায়েন্স আৰু কমাৰ্চ ষ্ট্ৰীম হায়াৰ ছেকেণ্ডাৰী ইন্ট্ৰডিউস কৰাৰ কাৰণে আমাৰ সন্মানীয় মন্ত্ৰী ডাঙৰীয়াক মই অনুৰোধ জনাইছোঁ তামুলপুৰ নতুন জিলা হোৱাৰ লগতে বহু ডাঙৰ সমষ্টি হয় কিন্তু দুখৰ বিষয় আমাৰ তামুলপুৰ সমষ্টিত এখনো গভৰ্ণমেণ্ট কলেজ নাই যোৱা 2 বছৰ আগত গভৰ্ণমেণ্ট কলেজ এখন চেংচন হৈছে আন্ডাৰ কনষ্ট্ৰাকশন কিন্তু আমাৰ সমষ্টিত দুখন ফেন্সাৰ কলেজ আছে এতিয়াও গভৰ্ণমেণ্ট হোৱা নাই তো ইয়াৰ কাৰণে মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিব বিচাৰিছোঁ 3 লাখৰো অধিক জনসংখ্যা যেটো তামুলপুৰ সমষ্টিত আছে তো ইয়াৰ কাৰণে শিক্ষাৰ দিকটো চাই আমি তামুলপুৰ সমষ্টিৰ বাঙালীপাৰা নাওকাটা গান্ধীবাৰী অঞ্চলত প্ৰয়োজন সাপেক্ষে আমাৰ নতুনকৈ কলেজ খোলাৰ কাৰণে মই আমাৰ মন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ তামুলপুৰ আৰু কুমাৰীঘাটাত দুখন ছোৱালী হাইস্কুল আছে গতিকে মহিলা সবলীকৰণৰ কাৰণে আমি যথেষ্ট কাম কৰিছোঁ চৰকাৰে তো ইয়াৰ কাৰণে যে গাৰ্লছ হাই স্কুল আছে এই দুখন গাৰ্লছ হাই স্কুলখন হায়াৰ ছেকেণ্ডাৰীত যিকোনো এখন কুমাৰীঘাটাই হওক তামুলপুৰেই হওক গাৰ্লছ হায়াৰ ছেকেণ্ডাৰী এখন তামুলপুৰত স্থাপন কৰাৰ কাৰণে মই মন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছোঁ সন্মানীয় চেয়াৰমেন ডাঙৰীয়া মই এতিয়া এটা ইম্পৰ্টেণ্ট বিষয়টো ক'ব বিচাৰিছোঁ ডেপুটি স্পিকাৰ ছাৰ ডাঙৰীয়া গৃহ ডিপাৰ্টমেণ্টৰ এটা কথা মই ক'ব বিচাৰিছোঁ আমাৰ তামুলপুৰ সমষ্টিত সুকাঞ্জলিৰ এখন ফায়াৰিং ৰেঞ্জ আছে ইণ্ডিয়ান আৰ্মিৰ নৰ্থ ইষ্টৰ বিভিন্ন ৰাজ্যৰ পৰা আমাৰ ফায়াৰিং ৰেঞ্জত ফায়াৰিঙৰ কাৰণে আহে তাৰে চৰকাৰীভাৱে 300 বিঘা মাটি অলৰেডি এলট কৰা হৈছে কিন্তু আমাৰ কিছুমান ফায়াৰিঙত আহা আমাৰ সন্মানীয় ইণ্ডিয়ান আৰ্মিৰ নিজৰ ফায়াৰিঙৰ সময় শেষ নহওঁতে আৰু ফায়াৰিঙৰ কাৰণে আহি যায় বেলেগ গ্ৰুপ যাৰ কাৰণে ঠাইবিলাক যথেষ্ট নোহোৱাৰ কাৰণে ৰাস্তা ঘাট বা স্কুলৰ ফিল্ডত বা বিভিন্ন ঠাইৰ পৰা ইণ্ডিয়ান আৰ্মিয়ে যেটো ফায়াৰিং কৰে যাৰ কাৰণে আমাৰ সুকাঞ্জলি লেব্ৰা এই অঞ্চলত যথেষ্টখিনি ৰাইজৰ সমস্যা হৈছে নিজৰ এলটেড ঠাইৰ পৰা ফায়াৰিং নকৰাৰ কাৰণে যোৱা
সময়ত আমাৰ বহু ব্যক্তিয়ে নিজৰ জীৱন ত্যাগ কৰিব লগা হৈছে। 2007ত দিবাস ৰাজবংশী, 2012ত সুজিত চত্ৰুধৰ, 2015ত অতুল চত্ৰুধৰ, এই ব্যক্তিবিলাকে মিছ ফায়াৰিং হয়। যেহেতু ৰেঞ্চৰ বাহিৰত গৈ এলটেড ঠাইৰ পৰা ফায়াৰিং নকৰাৰ কাৰণে এই ব্যক্তিবিলাকৰ ঘৰত আমাৰ বোমা বা গুলিবিলাকে পৰাৰ কাৰণে এই ঠাইত এই ব্যক্তিবিলাকে নিজৰ জীৱন দিব লগা হৈছে। ইয়াৰ উপৰিও বহুত ঘৰত আমাৰ ফায়াৰিঙৰ যিখিনি বোমা এইটো পৰি যোৱাৰ কাৰণে বহু ঘৰবিলাকে ধ্বংস হৈছে। মই যিবিলাকে ঘৰ হৈছিলে ঘৰবিলাকত মই নিজে ভিজিট কৰিছোঁ। চৰকাৰৰ তৰফৰ পৰা এই ঘৰবিলাকক কম্পেনচেশ্যন হয়তো যোৱা সময়বোৰত দিয়া হোৱা নাই, কিন্তু যি আৰ্মি ফায়াৰিঙত আহে তেওঁসকলে লগে লগে কম্পেনচেশ্যন দি যোৱাটো আমি দেখিছোঁ। কাৰোবাৰ ঘৰত যদি বোমা পৰে, ঘৰ ধ্বংস হয়, তেতিয়া লগে লগে আৰ্মিৰ যোনটো ৰেজিমেণ্টৰ পৰা আহে সেই ৰেজিমেণ্টে আমাৰ ঘৰবিলাকক কম্পেনচেশ্যন দি গৈছে। কিন্তু কথাটো হ'ল যেহেতু নিজাববীয়া এলট কৰা এটা ৰেঞ্চ আছে, এই ৰেঞ্চৰ পৰা ফায়াৰিং কৰাত গাঁৱৰ ৰাইজে আপত্তি দেখুওৱা নাই, কিন্তু ৰেঞ্জৰ বাহিৰত গৈ মানুহৰ খেতি পথাৰ, ৰাস্তা, স্কুল ফিল্ড তেনেকুৱাৰ পৰা ফায়াৰিং কৰাত ৰাইজৰ আপত্তি আছে। তো ইয়াৰ কাৰণে আপোনাৰ জৰিয়তে আমাৰ হোম ডিপাৰ্টমেণ্টক মই অনুৰোধ জনাইছোঁ এইটো যাতে নজৰ দিয়ে। ইয়াৰ লগতে আমাৰ যি ব্যক্তিসকলে নিজৰ জীৱন ত্যাগ কৰিলে ফায়াৰিঙত, এওঁসকলৰ কাৰণে হিউমেনিটি গ্ৰাউণ্ড চাই যাতে কম্পেনচেশ্যন দিয়াৰ ব্যৱস্থা কৰিব পাৰে, ইয়াৰ কাৰণে মই অনুৰোধ জনাইছোঁ। লাষ্ট এটা এজেণ্ডাত ক'ব বিচাৰিছোঁ, এগ্ৰিকালচাৰত আমাৰ তামোলপুৰ সমষ্টিত 8টা ডাঙৰ নদীৰে ভৰা, প্ৰায় নদীয়ে ভূটানৰ পৰা বৈ অহা, গতিকে প্ৰতিটো বানপানীত নদীয়ে যথেষ্টখিনি গৰাখহনীয়া কৰে। আমাৰ কালা নদী ভূটানৰ পৰা বৈ অহা এখন নদী। কুমাৰীঘাটা অঞ্চলৰ প্ৰায় NK আঙ্গাৰঘাটা, বগাজুলি, কালিপুৰ 10,000 মান মানুহে এই নদীৰ পানী দি খেতি কৰি আছে। কিন্তু যোৱা বানপানীৰ ফলত তেওঁসকলে 2 লাখ, 3 লাখ, 4 লাখ টকা খৰচ কৰি কেনেল বনাই, কেনেল কাটি আমাৰ পানীবিলাক খেতি পথাৰত লৈ যায়। কিন্তু দুখৰ বিষয়, প্ৰতিটো বানপানীত এই কেনেলবিলাক ভাঙি যোৱাৰ ফলত আজিও 10,000 মান খেতিয়কে খেতি কৰিব পৰা নাই। তো ইয়াৰ কাৰণে মই বিভাগীয় মন্ত্ৰী ডাঙৰীয়াক আপোনাৰ জৰিয়তে অনুৰোধ কৰিব বিচাৰিছোঁ যে বিজ্ঞানসন্মতভাৱে আমি এই নদীত কিবা এটা কৰি যাতে বা ডেম তেনেকুৱা বনাই আমাৰ খেতিয়কবিলাকৰ কাৰণে পানীৰ ব্যৱস্থা কৰি দিয়াৰ কাৰণে মই অনুৰোধ জনাইছোঁ। লগতে আমাৰ তামোলপুৰত যেটো কৃষিৰ ওপৰত ভিত্তি কৰি আমাৰ কৃষকসকলে চলি আছে, আমাৰ তামোলপুৰত আমি PPC চেণ্টাৰ হিচাপে বৰ্তমান গান্ধীবাৰীত এখন আমি পাবলৈ সক্ষম হৈছোঁ। ইয়াৰ কাৰণে মন্ত্ৰী মহোদয়ক মই ধন্যবাদ জনাইছোঁ। কিন্তু এখন মাত্ৰ PPC চেণ্টাৰে তামোলপুৰত যথেষ্ট নহয়। ইয়াৰ কাৰণে মই তামোলপুৰৰ আমাৰ কুমাৰীঘাটা, নাগৰিজুলি আৰু নাওকাটা 3টা ঠাইত আৰু নতুনকৈ PPC চেণ্টাৰ খোলাৰ কাৰণে মই মন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ। লগতে আমাৰ তামোলপুৰ অঞ্চলৰ বিভিন্ন উৎপাদনৰ কাৰণে যেটো এটা সুবিধা আছে,
যেনেকুৱা বেহৰ মচুৰ দাইল হালদি ইত্যাদি আৰু লগতে আমাৰ কলৰ খেতি যথেষ্টখিনি তামোলপুৰত সুবিধা আছে ইয়াৰ কাৰণে মন্ত্ৰী মহোদয়ক আমাৰ খেতিয়কসকলে নিজে খেতি কৰা যি ফল এই ফলক ষ্ট'ৰ কৰাৰ কাৰণে কোনো সুবিধা নাই যাৰ কাৰণে খেতি কৰাৰ পিছত আমাৰ সময়মতে আমাৰ খেতিৰ ফচলবিলাক থোৱাৰ কাৰণে সুবিধা নাই ইয়াৰ কাৰণে কোল্ড ষ্টৰেজ এখন আমাৰ বৃহত্তৰ তামোলপুৰ সমষ্টিৰ কাৰণে যাতে আগবঢ়াই ইয়াৰ কাৰণে মন্ত্ৰী মহোদয়ক মই অনুৰোধ জনাইছোঁ তো মই আজি এই তিনিটা বিষয়ত আমাৰ সন্মানীয় মন্ত্ৰীসকলৰ পৰা উত্তৰ পাম বুলি আশা ৰাখিছোঁ আৰু মেম্বাৰ আৱাৰ্ছত কথা ক'ব দিয়াৰ কাৰণে মই ধন্যবাদ জনাইছোঁ ধন্যবাদ এতিয়া উত্তৰ আছে প্ৰথমতে অনাৰেবল মুখ্যমন্ত্ৰী ডাঙৰীয়া মাননীয় অধ্যক্ষ মহোদয় মই সন্মানীয় সদস্যসকলৰ বক্তব্যখিনি গুৰুত্ব সহকাৰে শুনিছোঁ বিশেষকৈ আমাৰ আব্দুল বাতিন খণ্ডকাৰ ডাঙৰীয়াই কেইবাটাও পথৰ কথা তেখেতে উল্লেখ কৰিছে লোক নিৰ্মাণ বিভাগে ইতিমধ্যে আমাৰ সমষ্টিসমূহৰ প্ৰায়বোৰ পথ আমাৰ যিটো RMS GIS আছে তাতে আমি অন্তৰ্ভুক্ত কৰিছোঁ আৰু তাৰ ফলস্বৰূপে প্ৰত্যেক বছৰে মুখ্যমন্ত্ৰীৰ পকীপথ যোজনা আৰু উন্নত পকীপথ যোজনাৰ আঁচনিৰ অধীনৰ জৰিয়তে আমি সমষ্টিসমূহৰ ৰাস্তা ঘাটসমূহ নিৰ্মাণ কৰাৰ বাবে নিৰন্তৰ প্ৰচেষ্টা চলাই যাম 2 নম্বৰ বাছবাৰী গাঁৱৰ গেৰুকাবাৰী কীৰ্তনপাৰা পকীপথৰ গৰাখহনীয়াত ছিঙি যোৱা অংশ 10 কিলোমিটাৰ মেৰামতিৰ বাবে লোৱা প্ৰস্তাৱ ইতিমধ্যে SDRFত আমি দিছোঁ আৰু আশা কৰোঁ সি অনুমোদন হ'ব আমাৰ চিলাপাৰা কাহিপাৰী দলংখনৰ গতিপথ সলনি হোৱা বাবে প্ৰায় 35 কোটি টকাৰ আমাৰ 40 কোটি টকাৰ যিখন দলং আমি আৰম্ভ কৰিছিলোঁ তাত অতিৰিক্ত প্ৰায় 29.37 ক্ৰ'ৰ্ছৰ প্ৰয়োজনীয়তা আছিল যেহেতু NLCPR আঁচনি ইতিমধ্যে বন্ধ হৈছিলে নেচিড আৰম্ভ হৈছে আৰু পুৰণা আঁচনিৰ অধীনত এইটো লাভ কৰা সম্ভৱ নাছিল সেই যোৱা কিছুদিন আগতে আমি এই পথটোৰ বাবে ৰাজ্য চৰকাৰৰ পুঁজিৰ পৰাই 29.57 কোটি টকা মুকলি কৰি দিছোঁ আৰু তাৰ ফলত এতিয়া আমি দলংখন সম্পূৰ্ণ কৰিব পাৰিম আন যিকেইটা প্ৰশ্ন উত্থাপন কৰিছে মই বিধায়ক মহোদয়ৰ ভাষণৰ লিখিত যিটো ৰূপ আমি ইয়াতে প্ৰতিবেদনত পাম তাক সংগ্ৰহ কৰি আমি সময় সাপেক্ষে আঁচনিসমূহৰ ওপৰত ব্যৱস্থা লৈ থাকিম আমাৰ বিধায়ক আশৰাফুল হুছেইন ডাঙৰীয়াই লোক নিৰ্মাণ বিভাগৰ ওপৰত কেইবাটাও প্ৰশ্ন আনিছে কাছুমৰা বজাৰ পূব আপটাভাঙা সংযোগী 1/2 কাঠৰ দলংখন এইবাৰ বানে উটুৱাই লৈ গৈছে এই দলংখনৰ পকীকৰণ প্ৰস্তাৱ ইতিমধ্যে আমি ৱৰ্ল্ড বেংকৰ লগত 1000খন দলং বনাবৰ কাৰণে এটা আঁচনি প্ৰায় অগ্ৰাধিকাৰ পৰ্যায়ত আছে ASBIPত এই আঁচনি আমি অন্তৰ্ভুক্ত কৰিবৰ বাবে চেষ্টা কৰি আছোঁ কাছুমৰা বজাৰ পূব আন্দাভাঙা সংযোগী পঞ্চায়তৰ কাষৰ উক্ত পথছোৱাত PMGY 3 আঁচনিৰ অধীনত এখন পকী দলঙৰ প্ৰস্তাৱ গ্ৰহণ কৰা হৈছিল যদিও এই PMGSY 3ত এই দলংখন অনুমোদন নহ'ল
আমি ভৱিষ্যতে নিশ্চয় ৰাজ্য চৰকাৰৰ পৰাই তাক কৰাৰ বাবে চেষ্টা কৰিব লাগিব। পথিমাৰী কাৰাইখাতি ৰোডত তাতো এটা বানপানীত এটা অংশ খহি যায় আৰু ইয়াক 40 মিটাৰ অংশ অন্তৰ্ভুক্ত কৰিবলৈ SDRFত আমি 40 লাখ টকাৰ প্ৰস্তাৱ কৰিছোঁ। ঠিক সেই ধৰণে বাগাউডি ভৈৰাগুৰি ঘন জনবসতিপূৰ্ণ এলেকা দলং নথকা বাবে দূৰত্ব 4 কিলোমিটাৰ অধিক হৈছে। এই পথতো ASBIPৰ অধীনত এখন দলং নিৰ্মাণৰ আমি প্ৰস্তাৱ হাতত লৈছোঁ। দেয়াদ্ৰী কাহিকুচি তাতো দলং নথকা বাবে 4 কিলোমিটাৰ ৰাস্তাৰ দূৰত্ব বাঢ়ি গৈছে। তাতো আমি ASBIPৰ অধীনত এখন পকী দলং কৰাৰ বাবে প্ৰস্তাৱ হাতত লৈছোঁ। অৰ্থাৎ চেঙা সমষ্টিত এইবাৰ 3খন গুৰুত্বপূৰ্ণ আঁচনি আমি ASBIPত আমি অন্তৰ্ভুক্ত কৰিছোঁ। তৃতীয় আৰু এখন দলং মহচৰা আমতলা তাতো আমি ASBIPত আৰু এখন দলং আমি প্ৰস্তাৱ কৰিছোঁ। অৰ্থাৎ মই আৰু এখন আছে খোলাবান্ধা জনপ্ৰিয় বজাৰ ডংৰা পাৰঘাট ইয়াতো আমি এখন ASBIPত দলং আমি অনুমোদনৰ বাবে চেষ্টা কৰাইছোঁ। ঠিক তেনেকে সনেৰ ভেটি ৰোড তাতো এখন পকী দলঙৰ বাবে ASBIPত আঁচনিত আমি চেষ্টা কৰিছোঁ আৰু বাগুদি হস্পিটাল বেছিমাৰি ইয়াতো আমি এখন ASBIP আঁচনিৰ অধীনত দলং নিৰ্মাণৰ চেষ্টা কৰিছোঁ। কিন্তু এইবিলাক অনুমোদন হোৱা নাই। আমাৰ ফালৰ পৰা প্ৰস্তাৱ গৈছে, বিশ্ব বেংকে নিজৰ নিয়মত তাক মিলাই চাব, এটা গতি লৈছে প্ৰস্তাৱ কেইটাই। গতিকে মই ভাবোঁ এইখিনি পৰ্যায়ক্ৰমে আমি কৰিব পাৰিম। ঠিক তেনেকে মহলচুৰা হলঙাৰ পৰা পথটো যিহেতু 900 মিটাৰ ব্ৰহ্মপুত্ৰই খহাই লৈ যায়, তাকো আমি বিকল্প পথ নিৰ্মাণৰ এটা প্ৰস্তুতি চলাই আছোঁ। PMGSYত আৰু এখন দলং আছিলে পেকেজ নাম্বাৰ A01317 তাৰ পাইল ফাউণ্ডেশ্যনৰ কাম শেষ হোৱাৰ সময়তে মৰ্জিনা বেগম নামৰ এগৰাকী আদালতৰ দ্বাৰস্থ হয় আৰু আদালতৰ পৰা ষ্টে অৰ্ডাৰ লোৱাত সেই দলংখনৰ কাম বৰ্তমান আমি কৰিব পৰা নাই। এই ক্ষেত্ৰত বিধায়ক মহোদয়কো আমাক অলপ সহায় কৰিবলৈ অনুৰোধ কৰিছোঁ। বাকী যিখিনি ৰাস্তাৰ কথা ক'লে বিধায়ক মহোদয়ৰ লিখিত বক্তব্যটো লৈ এই ক্ষেত্ৰত আমাৰ বিভাগৰ ফালৰ পৰা আমি পাৰ্যমানে চেষ্টা কৰিম। আমাৰ তামুলপুৰ সমষ্টিৰ বিধায়ক জলেন দৈমাৰী ডাঙৰীয়াই কেইবাটাও বিশেষকৈ এটা ফায়াৰিং ৰেঞ্জৰ কথা এটা উল্লেখ কৰিছে আৰু এই ফায়াৰিং ৰেঞ্জৰ ক্ষেত্ৰত আমি কিমানখিনি মাটি এতিয়ালৈকে অধিগ্ৰহণ কৰিছোঁ আমাৰ বিধায়ক মহোদয়ে জানেই। অধিগ্ৰহণ কৰিবলৈ বাকী থকা ভূমিখিনি অধিগ্ৰহণ কৰিবৰ বাবে সেনা কৰ্তৃপক্ষই বিভিন্ন পৰ্যায়ত চেষ্টা অব্যাহত ৰাখিছে। BTR কৰ্তৃপক্ষৰ লগতো ইয়াৰ বাবে যোগাযোগ চলি থকা হৈছে। এইটো কথা অনস্বীকাৰ্য যে অধিসূচনা জাৰি হোৱা ফায়াৰিং ৰেঞ্জৰ ভিতৰত মানুহৰ বসবাস আছে, যাৰ ফলত বিভিন্ন সময়ত সশস্ত্ৰ বাহিনীয়ে ফায়াৰিং ৰেঞ্জত কৰা সময়ত বিভিন্ন অঘটন ঘটা পৰিলক্ষিত হৈ আছে। ঘৰ বাৰী আৰু সা সম্পত্তি ধ্বংস হোৱাৰ উপৰিও মানুহৰ জীৱন নাশ হোৱা পৰিলক্ষিত হৈ আহিছে। তেনেকুৱা ঘটনা চলিত বছৰৰ ফেব্ৰুৱাৰী আৰু মাৰ্চ মাহতো সংঘটিত হৈছে। এইখিনিতে উল্লেখ কৰিব পাৰি যে ফায়াৰিং ৰেঞ্জৰ নটিফাইড এৰিয়াটোৰ ভৌগোলিক অৱস্থান বিস্তৃত আৰু ওখোৰা মোখোৰা হোৱাৰ বাবে ৰেঞ্জৰ পৰিসীমা সুস্পষ্ট নহয়। এই সম্পৰ্কত তামুলপুৰ উপায়ুক্তই ইতিমধ্যে BTRৰ প্ৰধান সচিবলৈকে লিখিছে যে ফায়াৰিং ৰেঞ্জটো আপোনালোকে এবাৰতে ভাল কৰি বান্ধি দিয়ক, যাতে আমি তাৰ পৰা মানুহখিনিক শিফ্ট কৰিব পাৰোঁ আৰু আমি যি বৰ্তমান ঘটনা ঘটি আছে তাক যাতে আমি ৰোধ কৰিব পাৰোঁ। এই বিষয়টো যথেষ্ট সিৰিয়াছ, বিশেষকৈ মানুহৰ মৃত্যু হোৱা কথাটো আমি সহজভাৱে নিশ্চয় ল'ব নোৱাৰোঁ। এই ক্ষেত্ৰত মই যিমান পাৰোঁ এই সমস্যাটো অনতিপলমে
সমাধান কৰাৰ বাবে চেষ্টা কৰিম আৰু ফায়াৰিং ৰেঞ্জত যিসকল পৰিয়ালৰ মৃত্যু হৈছে অত্যন্ত দুখদায়ক ঘটনা বিধায়ক মহোদয়ে ইয়াৰ বাবে কিছু এক্স গ্ৰেচিয়া বা সাহায্যৰ প্ৰস্তাৱ দিছে তালিকাখন মোক দিলে মই যি ধৰণে পাৰো পৰিয়ালকেইটাক সহায় কৰি দিয়াৰ বাবে প্ৰচেষ্টা হাতত ল'ম আৰু মই আগতে কৈছো যে ইনষ্টেণ্টলি ৰিপ্লাই দিয়াটো বহুত ক্ষেত্ৰত সম্ভৱ নহয় কৈ থকা কথাখিনি কাৰণ কি পৰ্যায়ত কি আঁচনি আছে ধৰিব বৰ টান সেইকাৰণে আপোনালোকৰ গোটেইকেইটা বক্তব্যৰ লিখিত ৰূপ এটা লৈ ইয়াক ফলো আপ কৰাৰ বাবে আমি বিভাগৰ পৰা চেষ্টা কৰিম ধন্যবাদ গৃহত আছে জলেন দৈমাৰী গৃহ বিভাগ গৃহ বিভাগ দি দিলে গোটেই আচ্ছা ঠিক হয় এতিয়া শিক্ষামন্ত্ৰী ডাঙৰীয়াই দিব মাননীয় অধ্যক্ষ মহোদয় উত্তৰ অভয়াপুৰী সমষ্টিৰ মাননীয় আব্দুল মাতিন খণ্ডকাৰ ডাঙৰীয়া আৰু তামুলপুৰ সমষ্টিৰ মাননীয় বিধায়ক জলেন দৈমাৰী ডাঙৰীয়া দুয়োগৰাকী সন্মানীয় বিধায়কে তেওঁলোকৰ সমষ্টিৰ শিক্ষা খণ্ডৰ কিছু সমস্যা দাঙি ধৰিছে আৰু এই ক্ষেত্ৰত মই জনাব বিচাৰো যে বৰ্তমান শিক্ষকৰ যি নাটনিৰ কথা কোৱা হৈছে সেই নাটনিৰ সমস্যা দূৰ কৰিবৰ কাৰণে আমি সকলোবিলাক খালী পদ পূৰণ কৰাৰ কাৰণে এক বৃহৎ অভিযান লৈছোঁ আৰু যোৱা মে' মাহত শিক্ষকসকলৰ এক বৃহৎ নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হৈছে আৰু বাকী যি সংখ্যক শিক্ষক নিযুক্তি বা খালী পদ বাকী আছে সেই খালী পদসমূহো পূৰণ কৰাৰ কাৰণে আমি পদক্ষেপ গ্ৰহণ কৰিছোঁ আমাৰ হাতত যি তথ্য আছে সেই তথ্য মতে যদি আমি উত্তৰ অভয়াপুৰী খণ্ডত চাওঁ তেনেহ'লে তাত প্ৰাথমিক বিদ্যালয়ৰ ক্ষেত্ৰত আমাৰ ছাত্ৰ আৰু শিক্ষকৰ যি অনুপাত বা পিটিআৰ সেইটো এতিয়া 30:1 আছে আৰু উচ্চ প্ৰাথমিকৰ ক্ষেত্ৰত সেই অনুপাত 20:1 অৰ্থাৎ প্ৰতি 20 গৰাকী ছাত্ৰ ছাত্ৰীৰ বিপৰীতে এগৰাকী শিক্ষক আছে কিন্তু ঘটনাটো হ'ল যে এই শিক্ষকসকল সকলো বিদ্যালয়ত যথোপযুক্তভাৱে তেওঁলোকৰ সম বিতৰণ নোহোৱাৰ কাৰণে কোনো বিদ্যালয় বিশেষকৈ আওহতীয়া বিদ্যালয়বিলাকত শিক্ষকৰ নাটনি দেখা যায় আৰু এই সমস্যা সমাধান কৰাৰ কাৰণে মাননীয় অধ্যক্ষ মহোদয় শিক্ষা বিভাগে এক ৰেচনেলাইজেশ্যনৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰু এই ৰেচনেলাইজেশ্যন প্ৰক্ৰিয়াৰ জৰিয়তে সকলো বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ অনুপাতে শিক্ষক দিয়াৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিম দ্বিতীয় ঘটনাটো অধ্যক্ষ মহোদয় উচ্চতৰ মাধ্যমিক বিদ্যালয়ত বিজ্ঞান শিক্ষাৰ কথাটো দুয়োগৰাকী বিধায়কে উল্লেখ কৰিছে আৰু এই ক্ষেত্ৰত আমি জনাওঁ যে আমি NEP মতে ইতিমধ্যে কলেজসমূহত থকা উচ্চতৰ মাধ্যমিকৰ শাখাসমূহ আমি বিদ্যালয়লৈ স্থানান্তৰ কৰাৰ প্ৰক্ৰিয়া এটা আৰম্ভ কৰিছোঁ আৰু মহাবিদ্যালয়ৰ পৰা উচ্চতৰ মাধ্যমিক বা হায়াৰ ছেকেণ্ডেৰী স্কুললৈ আমি যেতিয়া এই শ্ৰেণীসমূহ স্থানান্তৰ কৰিম আমাক বৃহৎ আন্তঃগাঁথনিৰ প্ৰয়োজন হ'ব আৰু সেই আন্তঃগাঁথনিৰ প্ৰয়োজন পূৰণ কৰাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যোৱা 15 আগষ্ট তাৰিখে মাধ্যমিক খণ্ডৰ বিদ্যালয়সমূহৰ আন্তঃগাঁথনি উন্নয়ন কৰাৰ কাৰণে 10,000 কোটি টকাৰ এক পেকেজ ঘোষণা কৰিছে ইতিমধ্যে শিক্ষা বিভাগে এই 10,000 কোটি টকাৰ পেকেজৰ অধীনত অসমত থকা 4,317খন মাধ্যমিক বিদ্যালয়ৰ আন্তঃগাঁথনি উন্নয়নৰ পৰিকল্পনা কৰিছে আৰু ইয়াক খুব সোনকালে আমি আৰম্ভ কৰিম ৰাষ্ট্ৰীয় শিক্ষা নীতিত আৰু এটা পৰামৰ্শ আছে বা ব্যৱস্থা প্ৰস্তাৱ আছে যি প্ৰস্তাৱৰ অধীনত স্কুল কমপ্লেক্স বা বিদ্যালয়ে একোটা কমপ্লেক্স গঢ়ি তোলাৰ পৰামৰ্শ আছে স্কুল কমপ্লেক্স হ'ল এটা নিৰ্দিষ্ট ক্লাষ্টাৰ বা অঞ্চলৰ ভিতৰত থকা আটাইকেইখন বিদ্যালয়ৰ এক সমাহিত ক্লাষ্টাৰ গঠন কৰা অৰ্থাৎ অসমত আজি প্ৰায় 22শ আমাৰ গাঁও পঞ্চায়ত আছে
এতেকে 2200 গাঁও পঞ্চায়তৰ পৰা অনুমান কৰিব পাৰি আমি 2000ৰ পৰা 2500 যদি স্কুল কমপ্লেক্স সৃষ্টি কৰোঁ এই স্কুল কমপ্লেক্স সমূহত মিনিমাম এখন উচ্চতৰ মাধ্যমিক বিদ্যালয় থাকিব তাত একাধিক হাই স্কুল থাকিব এমই স্কুল থাকিব বা সেই এৰিয়াটোৰ ভিতৰত থকা আটাইখিনি প্ৰাথমিক বিদ্যালয় এই স্কুল কমপ্লেক্সৰ অন্তৰ্গত হ'ব আৰু যেহেতু আমি বিজ্ঞান শিক্ষাৰ ওপৰত গুৰুত্ব দিছো মহাবিদ্যালয়ৰ পৰা উচ্চতৰ মাধ্যমিক শিক্ষাটো আমি বিদ্যালয়লৈ অনাৰ কথা কৈছো তেনেহলে এই 2000ৰ পৰা 2500 যি স্কুল কমপ্লেক্স কৰিম প্ৰত্যেকটো স্কুল কমপ্লেক্সত মিনিমাম এখন বিদ্যালয়ত বিজ্ঞান শিক্ষাৰ যাতে সুবিধা থাকে তাৰ কাৰণে আমি পৰিকল্পনা কৰিছো আৰু এই এটো হোৱাৰ লগে লগে আমাৰ বিদ্যালয়ত সায়েন্সৰ সমস্যাটো বা বিজ্ঞান শিক্ষাৰ সমস্যাটোৰ এটা আঞ্চলিক ভিত্তিত সমাধান হ'ব আৰু এই পলিচিটো লোৱাৰ কাৰণে আটাইতকৈ বেছি লাভান্বিত হ'ব ভিতৰুৱা অঞ্চলবিলাক ৰিমোট এৰিয়াবিলাক বা যিবিলাক পিছপৰা আমাৰ গাঁও পঞ্চায়ত আছে যিবিলাকত আমাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় নাই তাত বিজ্ঞান শিক্ষাৰ সুবিধা নাই সেই ভিতৰুৱা আওহতীয়া পঞ্চায়তসমূহ বা অঞ্চলসমূহত আমি বিজ্ঞান শিক্ষাৰ পোহৰ পেলাব পাৰিম মাননীয় আব্দুল বাতিন খাণ্ডকাৰ ডাঙৰীয়াই মানিকপুৰ আঞ্চলিক মহাবিদ্যালয়ৰ কথা ঘোষণা কৰিছে হয় এই বিদ্যালয়খনত বিজ্ঞান ষ্ট্ৰীম প্ৰৱৰ্তন কৰাৰ কাৰণে তালিকাভুক্ত কৰা হৈছে 10 লাখ টকা দিয়া হৈছে আৰু তাৰ লেবৰেটৰী নিৰ্মাণ কৰাৰ কাৰণে আৰু ইতিমধ্যে আমি তালিকাভুক্ত কৰা 50খন মহাবিদ্যালয়ত বিজ্ঞান শাখা খোলাৰ কাম আমি পৰ্যায়ক্ৰমে কৰি আহিছো সেই তালিকাত মানিকপুৰ মহাবিদ্যালয় আছে যেতিয়া আমি সোনকালে তাতো বিজ্ঞানৰ পদ সৃষ্টি কৰা শিক্ষকৰ পদ সৃষ্টি কৰাৰ কামটো আমি কৰিম বিদ্যালয়খনলৈ 1 কোটি টকাৰ এটা অনুদান আগবঢ়োৱা হৈছিল 2018-19 তাৰে 50 লাখ টকা মহাবিদ্যালয়খনে পালে আৰু 50 লাখ টকা পোৱা নাই আৰু নোপোৱাৰ কাৰণটো যদি আমি জানিব বিচাৰিছে কাৰণটো হ'ল যে ইউসি খন ব্যৱহাৰৰ প্ৰমাণখন আমি 9/3/2022 অৰ্থাৎ এই বছৰতহে আমি ইউসি খন পাইছো এতেকে বাকি থকা ইউসি খন পোৱাৰ পাছত বাকি থকা 50 লাখ টকাৰ মুকলি কৰি দিয়াৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিম উইমেন কলেজ বৰ্তমান আমি যি 9খন মহাবিদ্যালয় অসমত মহিলা মহাবিদ্যালয় বিশেষকৈ সংখ্যালঘু অঞ্চলত নিৰ্মাণ কাৰ্য চলি আছে এইখিনি নিৰ্মাণ কাৰ্য এই ফেজটো সম্পূৰ্ণ হোৱাৰ পাছতহে নতুন উইমেন কলেজ বা কন্যা মহাবিদ্যালয়ৰ কথা চৰকাৰে বিবেচনা কৰিব ইতিমধ্যে আমি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াও ঘোষণা কৰিছে যে প্ৰত্যেকটো বিধানসভা সমষ্টিত য'ত এতিয়ালৈকে আদৰ্শ বিদ্যালয় CBSEৰ অধীনত হোৱা নাই প্ৰত্যেকটো সমষ্টিত হ'ব উত্তৰ অভয়াপুৰীত যদি আদৰ্শ বিদ্যালয় হোৱা নাই উপযুক্ত স্থান এটা প্ৰস্তাৱ কৰিবৰ কাৰণে আব্দুল মতিন খণ্ডকাৰ ডাঙৰীয়াক মই অনুৰোধ জনাইছো মাননীয় তামুলপুৰৰ বিধায়ক জলেন দৈমাৰী ডাঙৰীয়ায়ও অনুৰূপ সমস্যা শিক্ষকৰ কথা উল্লেখ কৰিছে আৰু এই শিক্ষকৰ সমস্যাখিনি দূৰ কৰাৰ কাৰণে আমাৰ নিযুক্তি আৰু ৰেচনেলাইজেশ্যন এই প্ৰক্ৰিয়াত আমি সম্পূৰ্ণ কৰিম বাকি যি ক্লাছৰুমৰ কথা অভাৱৰ কথা উল্লেখ কৰিছে ইয়াত মই ইতিমধ্যে কৈছো যে 10,000 কোটি টকা মাননীয় মুখ্যমন্ত্ৰী এক পেকেজ ঘোষণা কৰিছে আমি মাধ্যমিক বিদ্যালয়সমূহৰ ৰিকুৱায়াৰমেণ্টটো আমি তিনি ধৰণে ভাগ কৰিছো কিছুমান বিদ্যালয় আছে য'ত মাইনৰ ৰিপেয়াৰিং এণ্ড ৰিনোভেশ্যন হলে বিদ্যালয়খনৰ সমস্যা দূৰ হয় এটো এটা কেটেগৰী এনে বিদ্যালয় প্ৰায় 1000খন আছে 2000খন এনেকুৱা বিদ্যালয় আছে মাধ্যমিক বিদ্যালয় য'ত মেজৰ ৰিপেয়াৰিং ৰিনোভেশ্যন প্ৰয়োজন মেজৰ ৰিপেয়াৰিং মানে সম্পূৰ্ণ ৰূপ বদলি কৰিব লাগিব মজিয়াখন পুনৰ নিৰ্মাণ কৰিব লাগিব এটো হল মেজৰ ৰিপেয়াৰিং আৰু প্ৰায় 1100 আমাৰ এনে বিদ্যালয় আছে যিবিলাক বিদ্যালয়ত আৰু ৰিপেয়াৰিংৰ কোনো স্কোপ নাই সম্পূৰ্ণ নতুনকৈ নিৰ্মাণ কৰা হ'ব আৰু ফিউচাৰিষ্টিক বিল্ডিং আমি অলপ ভৱিষ্যদৰ্শী বিল্ডিংৰ পৰিকল্পনা ইতিমধ্যে PWD বিভাগে আমাক কৰিছে গতিকে এই 10,000 কোটি টকাৰ ৰূপায়নৰ প্ৰক্ৰিয়াত সকলো বিদ্যালয়ৰ ক্লাছৰুমৰ যি সমস্যা আছে আন্তঃগাঁথনিৰ সমস্যা দূৰ হ'ব আৰু এই কাম খুব সোনকালে আৰম্ভ হ'ব সায়েন্স সিস্টেমত হায়াৰ সেকেন্ডাৰীত সায়েন্স সিস্টেমৰ কথা কৈছে এইখিনি কথা মই ইতিমধ্যে উল্লেখ কৰিলো আৰু জলেন দৈমাৰী ডাঙৰীয়া বিশেষভাৱে উল্লেখ কৰিছে যে তামুলপুৰ এটা সমষ্টি য'ত চৰকাৰী খণ্ডত বা প্ৰভিন্সিয়েলাইজড কোনো মহাবিদ্যালয় নাই কথাটো সত্য
আৰু ইয়াত যেহেতু দুখন ভেঞ্চাৰ কলেজ আছিল আৰু এই ভেঞ্চাৰ কলেজ কিখন আমাৰ 2017 চনৰ আইনৰ আওতাত অন্তৰ্ভুক্ত নহল কাৰণে প্ৰভিন্সিয়েলাইজেশ্যন নহল এই কথাটোলে দৃষ্টি ৰাখিয়ে চৰকাৰে এখন মডেল ডিগ্ৰী কলেজ অনুমোদন জনালে তামুলপুৰ সমষ্টিত আৰু কুমাৰীকাটাত তাৰ নিৰ্মাণ চলি আছে বাকি যি দুখন তামুলপুৰ মহাবিদ্যালয় তামুলপুৰ ডিগ্ৰী মহাবিদ্যালয়ৰ প্ৰভিন্সিয়েলাইজেশ্যনৰ কথা কোৱা হৈছে কোকৰাঝাৰ আমাৰ কেবিনেটৰ সময়ত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিটিসি প্ৰধান প্ৰমোদ বড়ো ডাঙৰীয়াৰ লগত আলোচনা কৰিছে আৰু এই কলেজখিনি পৰিচালনাৰ দায়িত্ব বা ইয়াৰ প্ৰাদেশিকৰণ ধৰণৰে ইয়াৰ দায়িত্ব যাতে বিটিসি প্ৰশাসনে ল'ব পাৰে তাৰ ব্যৱস্থা মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই পদক্ষেপ গ্ৰহণ কৰিছে ইয়াৰ লগতে গাৰ্লছ স্কুলৰ যি কথা উল্লেখ কৰা হৈছে এটো এটা চৰকাৰে নীতি গ্ৰহণ কৰিছে যে আমাৰ ঐতিহ্যমণ্ডিত ছোৱালী বিদ্যালয়খিনিৰ বাহিৰে আমাৰ কতো বয়জ স্কুল গাৰ্লছ স্কুল সেপাৰেটলি নাথাকে সকলোবিলাক শিক্ষানুষ্ঠানে কো এডুকেশ্যনেল হ'ব লাগে কিন্তু ঐতিহ্যমণ্ডিত বালিকা বিদ্যালয়সমূহ থাকিব কিন্তু বয়জ স্কুল বুলি কোনো বিদ্যালয় বালক বিদ্যালয় আমাৰ আৰু নাথাকে ঐতিহ্যমণ্ডিত বালিকা বিদ্যালয় থাকিব কিন্তু ঐতিহ্যমণ্ডিত হলেও আমাৰ বালক বিদ্যালয় নাথাকে সকলো বালক বিদ্যালয়ত ছোৱালীক নাম ভৰ্তি কৰোৱাৰ কাৰণে নিৰ্দেশ দিয়া হৈছে সেইসমূহ কো এডুকেশ্যনেল হ'ব তামুলপুৰৰ কুমাৰীকাটাত থকা গাৰ্লছ হাইস্কুলক হায়াৰ ছেকেণ্ডেৰীলে উন্নীত কৰাৰ কথা কৈছে আমি প্ৰায় 1000 স্কুলক হায়াৰ ছেকেণ্ডেৰী স্কুললৈ উন্নীতকৰণৰ এটা প্ৰক্ৰিয়া চলাই আছো ইতিমধ্যে 215খন উন্নীতকৰণ হৈ গল বাকি আমাৰ 785খন বিদ্যালয়ৰ তালিকা প্ৰস্তুত হৈ আছে মই মাননীয় বিধায়কৰ লগত আলোচনা কৰি যে এইটোৰ গ্ৰহণযোগ্যতা কিমান আছে এইখিনি আমি নিশ্চিতভাৱে চাম তাৰোপৰি আপোনালোকৰ লিখিত প্ৰতিবেদনসমূহ পাইছো মই আপোনালোকক ধন্যবাদ জনাইছো দুইগৰাকী বিধায়কক যে আপোনালোকে সমষ্টিটোৰ শিক্ষা ব্যৱস্থাটোৰ এটা অধ্যয়ন কৰি তাৰ এক সম্যক পৰিসংখ্যা সহ প্ৰতিবেদন আমাক দিছে আৰু এই প্ৰতিবেদনৰ ওপৰত ভিত্তি কৰি আমাৰ শিক্ষা বিভাগে কাৰ্য ব্যৱস্থা গ্ৰহণ কৰিব ধন্যবাদ ধন্যবাদ এতিয়া উত্তৰ প্ৰদান কৰিব জলসম্পদ বিভাগৰ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া আৰু তেখেতে ইয়াৰ লগতে উদ্যোগ বাণিজ্য আৰু ৰাজহুৱা প্ৰতিষ্ঠানৰো উত্তৰ দিব সন্মানীয় অধ্যক্ষ মহোদয় সন্মানীয় সদস্য আব্দুল বাতিম খণ্ডকাৰ ডাঙৰীয়াই মেম্বাৰ্ছ আৱাৰ্ছৰ যোগেদি তেখেতৰ সমষ্টিত আই নদীয়ে কেনেকৈ ধ্বংসলীলাৰ সৃষ্টি কৰিছে এই বিষয়ে সদনক অৱগত কৰিছে আৰু তেখেতৰ সমষ্টিত কিছু কাম কৰাৰ কাৰণে আহ্বান জনাইছে বা পৰামৰ্শ দিছে মাননীয় অধ্যক্ষ মহোদয় আই নদীয়ে ইয়াৰ গতিপথৰ বঙাইগাঁও জিলাৰ অন্তৰ্গত খুপাৰৰ চেঁচাপানী বালাজানী গাৰুগাঁও নাচনকুৰিৰ পৰা হুৰামৰা পৰ্যন্ত তথা কাছাৰীপেটি সন্তোষপুৰ ভৰালী পাৰাৰ লগতে দুবাচুৰি কোচবাৰী লতিবাৰী আৰু মধুফুল অঞ্চলত ব্যাপক খহনীয়াৰ সৃষ্টি কৰিছে ঠিক একেদৰে বাওঁপাৰৰ 5 নং আৰু 6 নং ভান্ডাৰাৰ বালাৰপেট 2 নং বাছপাৰীকে ধৰি তেনপুৰ কাহিবাৰী অঞ্চলত তীব্ৰ গৰাখহনীয়াৰ ৰূপ লৈছে আৰু এই গৰাখহনীয়া অব্যাহত আছে এই গৰাখহনীয়া এদিন চাবলৈ মই গৈছিলোঁ আৰু এই গৰাখহনীয়া অঞ্চলত কাম কৰিবৰ কাৰণে প্ৰত্যেক মুহূৰ্ততে সন্মানীয় বঙাইগাঁও জিলাৰ উপায়ুক্ত আৰু ৱাটাৰ ৰিচোৰ্চেছ ডিপাৰ্টমেণ্টৰ প্ৰত্যেকজন বিষয়া কৰ্মচাৰীক সময়ে সময়ে আমি নিৰ্দেশ দিছোঁ আৰু মই ফোনযোগে কেইবাবাৰো বিষয়াসকলৰ লগত কথা পাতিছোঁ এই বিষয়ে সন্মানীয় সদস্যগৰাকীও অৱগত মই যিদিনাখন তেখেতৰ সমষ্টিলৈকে গৈছিলোঁ প্ৰায় ৰাতি 7:30 বাজিছিল গৈ উপস্থিত হওঁতে তেখেতো আছিলে আমি যথেষ্ট কাম কৰা বুলি তেখেতে ৰাইজৰ আগত সেইদিনাখন আমাক প্ৰশংসা কৰিছিলে তাৰ বাবে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক প্ৰশংসা কৰাৰ বাবে নহয় আমাৰ ডিপাৰ্টমেণ্টক প্ৰশংসা কৰাৰ বাবে সন্মানীয় অধ্যক্ষ ডাঙৰীয়া তেখেতৰ সমষ্টিত
তেখেতৰ সমষ্টিত যোৱা বছৰ ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ একমাত্ৰ এটা ব্ৰিজ হৈছিল, তেখেতৰ সমষ্টিতে হৈছিল। সেই ব্ৰিজটো আমি সম্পূৰ্ণ কৰিবলৈকে সক্ষম হ'লোঁ। তেখেতৰ সমষ্টিত ইতিমধ্যে 12.33 কোটি টকাৰ কাম চলি আছে। SDRFৰ শিতানত 12.33 কোটি টকাৰ কাম চলি আছে আৰু এই বছৰ 8টা স্কিম তেখেতৰ সমষ্টিৰ পৰা প্ৰপ'জ কৰা হৈছে আণ্ডাৰ SDRF আৰু গোটেইকেইটাৰ মূল্য হ'ব 31.90 কোটি টকা। আমি চেষ্টা কৰিছোঁ যাতে এই টকাখিনি আমি মোকলাব পাৰোঁ বা আবণ্টন দিব পাৰোঁ, পুঁজি সাপেক্ষে আবণ্টন দিব পাৰোঁ, তাৰ কাৰণে নিশ্চয়কৈ চেষ্টা কৰা হ'ব। ইতিমধ্যে চলিত বছৰৰ সোপাৰৰ দুবাচুৰি আৰু বাওঁগাঁৱৰ 2 নং বাঁছবাৰী অঞ্চলত হোৱা তীব্ৰ গৰাখহনীয়াৰ বাবে DM50ৰ অন্তৰ্গত বঙাইগাঁও জিলাৰ উপায়ুক্ত মহোদয়ে 2খন আঁচনিৰ কাম তাৎক্ষণিকভাৱে কৰি আছে। উক্ত আঁচনিৰ কাম বৰ্তমান চলি আছে। 34 নং অভয়াপুৰী বিধানসভা সমষ্টিত বঙাইগাঁও জলসম্পদৰ সংমণ্ডলৰ দ্বাৰা চলি থকা আৰু নতুনকৈ প্ৰস্তাৱিত আঁচনিসমূহৰ তালিকা ইয়াৰ লগত সংলগ্ন কৰি আমি দিছোঁ। আমি এটা এটাকে গাই দিলে অকণমান সময় লাগিব, আমি লে কৰি দিব পাৰোঁ। তথাপিতো কৈছোঁ 3খন আঁচনি এতিয়া আমাৰ চলি আছে। 3খনৰ এখন কমপ্লিট হৈছে। সৃজনগ্ৰাম চাৰ্কুলৰ এখন 1,32,00,000 আৰু 96,000 টকাৰ স্কিমটো কমপ্লিট হৈছে। সৃজনগ্ৰাম চাৰ্কুলৰ অন্য এটা আঁচনি 10 কোটি টকা, তাৰ কাম চলি আছে। আৰু সৃজনগ্ৰাম আঁচনিৰ অঞ্চলৰে আৰু এটা আঁচনিৰ 1 কোটি টকাৰ কাম 75% কাম সম্পূৰ্ণ হৈছে আৰু বাকী কেইটা কাম 31,90,40,000 টকাৰ এইবাৰ প্ৰপ'জাল পাইছোঁ। এইখিনি আমি নিশ্চয়কৈ চেংচন কৰিবলৈকে চেষ্টা কৰিম আৰু তেখেতৰ সমষ্টিটোত কাম কৰিবলৈকে প্ৰচেষ্টা চলোৱা হ'ব। আমাৰ অন্য এগৰাকী সদস্য সন্মানীয় আশৰাফুল ইছলাম ডাঙৰীয়াই তেখেতৰ সমষ্টি চেঙাৰ বিষয়ে অৱগত কৰিছে। চেঙা সমষ্টিত আমাৰ কাম কৰিবলগীয়া যথেষ্ট আছে, অস্বীকাৰ কৰাৰ উপায় নাই। তথাপিতো মই অলপ দীঘলীয়াকৈ কথাখিনি ক'ব খুজিছোঁ। বানপানী আৰু গৰাখহনীয়া অসমৰ জ্বলন্ত সমস্যা, আমি সকলোৱে জানো। 1950 চনৰ বৰ ভূঁইকঁপৰ পিছত ব্ৰহ্মপুত্ৰ নদীয়ে স্থিৰতা হেৰুৱাই পেলায় আৰু ইয়াৰ দুই পাৰত বান আৰু গৰাখহনীয়া বৃদ্ধি কৰে। ইয়াৰ উপৰিও ব্ৰহ্মপুত্ৰ নদীখনে যথেষ্ট গেদ কঢ়িয়াই অনাৰ বাবে এই গেদৰ অৱক্ষেপন ডিছপজিশ্যন হয় আৰু তাৰ বাবে নদীৰ গভীৰতা কমি যায় আৰু ঠায়ে ঠায়ে চৰৰ সৃষ্টি হয়, যাৰ ফলত বহুতো সৰু সৰু খুঁটিৰ সৃষ্টি হয় আৰু নদীখন বহল হৈ পৰে। এই খুঁটিসমূহে দুই পাৰে যথেষ্ট পৰিমাণৰ খহনীয়াৰ সৃষ্টি কৰে আৰু দেখা যায় যে যোৱা 1950 চনৰ পৰা ৰাজ্যখনৰ প্ৰায় 4,27,000 হেক্টৰ ভূমি গৰাখহনীয়াৰ কবলত পৰিছে। চেঙা সমষ্টিৰ ৰৌমাৰী, বালাৰটাৰী আদি অঞ্চলত অব্যাহত থকা ব্ৰহ্মপুত্ৰ নদীৰ গৰাখহনীয়া প্ৰতিৰোধৰ বাবে জলসম্পদ বিভাগৰ নলবাৰী জলসম্পদ সংমণ্ডলৰ তৰফৰ পৰা কেইবাখনো আঁচনি প্ৰস্তুত কৰা হৈছে আৰু আমি পুঁজিৰ কাৰণে প্ৰচেষ্টা চলাই আছোঁ। এই কামসমূহ নিশ্চয়কৈ কৰিবলৈকে প্ৰচেষ্টা চলাম। আমাৰ এই বছৰ SDRFৰ আণ্ডাৰত 5খন আঁচনি প্ৰপ'জ কৰা হৈছে চেঙা সমষ্টিৰ কাৰণে। তাৰ মুঠ মূল্য হ'ব 17 কোটি টকা আৰু নাবাৰ্ডৰ কাৰণেও প্ৰপ'জ কৰা হৈছে আণ্ডাৰ নাবাৰ্ড। তাৰ মূল 3খন আঁচনি, তাৰ টোটেল মূল্য হ'ব 19.55 কোটি টকা আৰু FMBAP আঁচনিৰ অধীনত এখন আঁচনি প্ৰপ'জ কৰা হৈছে 74 কোটি টকা। এটা চেঙা সমষ্টিৰ কাৰণে ভাল খবৰ আছে, তেখেতৰ সমষ্টিত আমাৰ ABPৰ অধীনত এটা আঁচনি চেংচন হৈছে আৰু তাৰ প্ৰাক্কলনৰ কাম চলি আছে। চেঙা সমষ্টিৰ অন্তৰ্গত বহুকেইটা অঞ্চল, এই অঞ্চলটোত প্ৰাক্কলনৰ কাম চলি আছে আৰু এই জেগাখিনি হ'ব চেনিমাৰী, বহৰী, ভগাইপাৰ ইনক্লুডিং প্ৰটেকশ্যন অফ বহৰী সত্ৰ আৰু শুক্ৰেশ্বৰ দেৱালয়। এই এণ্টায়াৰ স্কিমটোত আমি অনুমোদন পাইছোঁ আণ্ডাৰ এছিয়ান ডেভেলপমেণ্ট বেংক 170 কোটি টকা। আমি আশা ৰাখিছোঁ অহা ছিজনত, এই বছৰ ডিচেম্বৰ মাহৰ পৰা আমি কামৰ ছিজন বুলি কওঁ, এই ছিজনটো নহয়, তাৰ নেক্সট ছিজনত আমি
মানে আৰু 14 মাহ পাছত আমি হয়তো এই কামখিনি আৰম্ভ কৰিব পাৰিম আৰু তাৰ লগে লগেই চেঙা সমষ্টিৰ গৰাখহনীয়াৰ যথেষ্ট সমস্যা নাইকিয়া হ'ব বুলি আমি উপলব্ধি কৰোঁ। বহৰী সত্ৰৰ কথা তেখেতে কৈছে, বহৰী সত্ৰখনত আমি পাৰ্কোপাইনৰ স্কিন দি আমি গৰাখহনীয়া ৰোধ কৰিবলৈকে সক্ষম হৈছোঁ। আমি অলপ কিছু চেঞ্জো কৰিছোঁ আগতকৈ। আগতে আমি পাৰ্কোপাইনৰ স্কিন খুব ভালকৈ নিদিছিলোঁ, এইবাৰ কেইবাটাও জেগা আমি পাৰ্কোপাইনৰ স্কিনেৰে আমি ৰক্ষা কৰিবলৈ সক্ষম হৈছোঁ। অহা 19 তাৰিখে যেতিয়া ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ কুৱেশ্যনাৰত আলোচনা হ'ব, এই বিষয়ে সবিশেষ জনাম। গতিকে এইখিনি নিশ্চয়কৈ কৰা হ'ব তেখেতক, আৰু এইবাৰো নিশ্চয়কৈ দিয়া হ'ব। আণ্ডাৰ SDRF বা আণ্ডাৰ নাবাৰ্ড, ইভেন SOPDত এইবাৰো নিশ্চয়কৈ দিবলৈকে যত্ন কৰিম। কিন্তু তেখেতৰ সমষ্টিৰ কাৰণে ভাল খবৰ ইতিমধ্যে আছে। 170 কোটি টকাৰ আণ্ডাৰ এছিয়ান ডেভেলপমেণ্ট বেংক অহা ছিজন মানে তাৰ নেক্সট ছিজনৰ পাছত কাম আৰম্ভ কৰিম আৰু সমস্যা নিশ্চয়কৈ সমাধান হ'ব। আমি সদনক এইখিনিতে এটা কথা ক'ব আজি মই জনাব খুজিছোঁ, আমি এটা নতুন কেইবাটাও এক্সপেৰিমেণ্ট কৰি আছোঁ। পাইলট প্ৰজেক্ট কৰিছোঁ। আগতে আমি জিঅ' বেগৰ প্ৰটেকশ্যন কৰোঁ, জিঅ' বেগটো সহায় লৈ গুচি যায়। আমি এই বছৰৰ পৰা কি কৰিলোঁ, জিঅ' বেগৰ সন্মুখত আমি 3 লাইন পাৰ্কোপাইনৰে সন্মুখত আৰু এটা যাতে গেট, সন্মুখত যাতে প্ৰটেকশ্যন দিব পাৰি তেনেকুৱা আমি এক্সপেৰিমেণ্ট কৰিছিলোঁ। এই এক্সপেৰিমেণ্ট কৰা জেগাকেইটাৰ গোটেইকেইটাৰ ৰিজাল্ট খুব ভাল। আমি নিমাতী ঘাটৰ য'ত 2 নং বুলহেড থাকে তাতে আমি এনেকুৱা এটা 400 মিটাৰ, প্ৰায় 400 মিটাৰৰ এটা স্কিম কৰিছিলোঁ। আমি জিঅ' বেগৰ সন্মুখত 3 লাইন পাৰ্কোপাইনৰ প্ৰটেকশ্যন দিছিলোঁ। টকাটো বেছি হৈ যোৱা নাই। জিঅ' বেগৰ আগতে 30 মিটাৰ আছিল এপ্ৰন, আমি 20 মিটাৰ এপ্ৰন কৰিলোঁ আৰু সেই 10 মিটাৰৰ জেগাত 3 লাইন আমি পাৰ্কোপাইন দিলোঁ। দেখি ভাল লগা কথা, শুনি ভাল লাগিব। মই নিজেও গৈ চাই আহিছোঁ। সেই কামটো আমি এতিয়ালৈকে খুব ভাল কৰি ছাকচেছ হৈছোঁ। তাত প্ৰায় 50 মিটাৰ চিল্টেশ্যন হৈ গ'ল, বালি পৰি গ'ল আৰু ব্ৰহ্মপুত্ৰখন আগুৱাই গৈছে। তেনেকৈ আমি এক্সপেৰিমেণ্ট কৰি আছোঁ আৰু এই এক্সপেৰিমেণ্টত আমি য'ত য'ত সফল হৈছোঁ, যি এক্সপেৰিমেণ্ট কৰি সফল হৈছোঁ, এই সফলতাসমূহো ADBৰ স্কিমত আমি লগাবলৈকে চেষ্টা কৰিম। কাৰণ ADBৰ আণ্ডাৰত আমি প্ৰায় 3,500 কোটি টকা পাইছোঁ। এইদৰে আপোনাৰ বহৰীত কাম বা আমাৰ চেঙাত কাম কৰা হ'ব। আপোনাক মই প্ৰতিশ্ৰুতি দিছোঁ। অধ্যক্ষ ডাঙৰীয়া, আৰু এটা আমি এক্সপেৰিমেণ্ট কৰিছোঁ। ব্ৰহ্মপুত্ৰৰ বালি আৰু চিমেণ্ট লগে আমি পাথৰ কৰিব পাৰোঁ নেকি? আমি জিঅ' বেগৰে কৰোঁ। জিঅ' বেগটো কেতিয়াবা কি হয়, জিঅ' বেগটো সহায় লৈ গুচি যায়। কিন্তু সকলোতকৈ আমাৰ ব্ৰহ্মপুত্ৰৰ ইৰ'জন প্ৰটেকশ্যনৰ সকলোতকৈ সফল হোৱা কথাটো হৈছে বোল্ডাৰ পিটচিং। কিন্তু বোল্ডাৰ পিটচিঙৰ সমস্যাটো হৈছে যে বোল্ডাৰৰ দাম বহুত বেছি আৰু বোল্ডাৰ এভেইলেবল নহয়। গতিকে আমি বোল্ডাৰ পিটচিং যদি কৰি ব্ৰহ্মপুত্ৰত ইৰ'জন কণ্ট্ৰল কৰিব লাগে, কষ্ট উইল কাম এৰাউণ্ড 30 crores পাৰ কিলোমিটাৰ। সেইটো আমাৰ কাৰণে সম্ভৱ নহয়। আমি জিঅ' বেগ প্লাছ পাৰ্কোপাইনৰ 10 কোটিৰে পাৰ কিলোমিটাৰ কৰোঁ ইন দ্য বেংক অফ ব্ৰহ্মপুত্ৰ। কিন্তু যদি আমি আকৌ কৈছোঁ, যদি আমি বোল্ডাৰ কৰিব লাগে, হুইচ ইজ ভেৰি ছাকচেছফুল, কিন্তু তাৰ কষ্ট 30 কোটি, আমি কৰিব নোৱাৰোঁ। আমি এটা এক্সপেৰিমেণ্ট কৰি আছোঁ। কেইদিনমানৰ আগত আমি আমাৰ ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ প্ৰায় 300 ইঞ্জিনিয়াৰক 2 দিনৰ কাৰণে আনি গুৱাহাটীত আমি ৱৰ্কশ্বপ পাতিছিলোঁ। বহুত নতুন ইঞ্জিনিয়াৰ, ডেকা ল'ৰা ইঞ্জিনিয়াৰৰ পৰা আমি বহুত নতুন কথা শিকিলোঁ। ছিনিয়ৰ ইঞ্জিনিয়াৰসমূহেও আমাৰ আগত এক্সপিৰিয়েঞ্চ শ্বেয়াৰ কৰিলে। আমি এবাৰ এটা কি কৰিবলৈ চেষ্টা কৰিছোঁ যে ব্ৰহ্মপুত্ৰৰ বালিটো আমাৰে বালি, এতিয়া আমি কাৰোবাৰ পাৰ্মিশ্যন ল'বই নালাগে। ব্ৰহ্মপুত্ৰৰ বালিত যদি আমি চিমেণ্ট মিলাই আমি পাথৰ কৰিব পাৰোঁ আৰু তাক যদি আমি বোল্ডাৰ পিটচিং কৰিব পাৰোঁ, তেতিয়া আমাৰ জিঅ' বেগৰ যিটো আমাৰ এমাউণ্ট, যিটো 10 কোটি 11 কোটি জিঅ' বেগত আহে, সেই আমি পাথৰেৰে কৰিব পাৰোঁ নেকি? পাথৰ মানে আকৌ কৈছোঁ, ব্ৰহ্মপুত্ৰৰ বালি আৰু চিমেণ্টৰে পাথৰ বনাইছোঁ। এক্সপেৰিমেণ্ট অলৰেডি কৰিছোঁ। অলৰেডি আমিতো ছাকচেছ হৈছোঁ, কিন্তু লেবৰেটৰীত টেষ্ট কৰিব লাগিব, কাৰণ ডিপাৰ্টমেণ্ট এটাই এনেই কৰি দিব নোৱাৰে। অলৰেডি কিন্তু পাথৰ হৈছে। স্পাৰো কৰিব লাগিব। মই কোনটো কৈ আছোঁ, সকলোতকৈ ছাকচেছফুল কথাটো যদি হ'ব বোল্ডাৰ পিটচিং কৰিব পাৰোঁ। আপোনাৰ সমষ্টিটো যদি আমি বোল্ডাৰ পিটচিং কৰিব পাৰোঁ, কিন্তু বোল্ডাৰ পিটচিংটো খুব এক্সপেঞ্চিভ হয়। কিন্তু চিল্ট আৰু ব্ৰহ্মপুত্ৰৰ চিল্ট আৰু যদি চিমেণ্টেৰে কৰিব পাৰোঁ, কষ্ট বহুত কমি আহিব। তাৰ কাৰণে এক্সপেৰিমেণ্ট এটা চলাই আছোঁ।
যদি হয় সেইটোও অহাবাৰৰ পৰা আমি কাম আৰম্ভ কৰিম এবাৰ হেৰি প্ৰক্ৰিয়া এটা পাইলট প্ৰজেক্ট আৰম্ভ কৰিম গতিকে এইখিনি কথা আছাফুল ইছলাম ডাঙৰীয়াক জনালো তেখেতৰ সমষ্টিত নিশ্চয়কৈ কাম কৰা হ'ব ইয়াৰ পাছত আমাৰ ৰূপেশ গোৱালা ডাঙৰীয়াই তেখেতৰ সমষ্টিৰ কেইবাটাও কথা কৈছে তেখেতৰ সমষ্টিৰ বিষয়ে ময়ো অৱগত তেখেতৰ সমষ্টিলৈ গৈছিলোঁ আৰু গৈ থাকোঁ আৰু অতি সোনকালে এদিন যাম বুলি মই তেখেতক প্ৰতিশ্ৰুতি দিছোঁ পাৰিলে এই এছেম্বলিৰ পাছতে এদিন তেখেতৰ সমষ্টিলৈকে যাবলৈকে চেষ্টা কৰিম এই বছৰ যি বানপানী সেকশন 50ৰ অধীনত কৰদৈগুৰিত আমি 2,50,00,000 টকা অনুমোদন দিছোঁ আৰু কাম তাত আৰম্ভ হৈছে বাগজান প্ৰটেকশ্যনৰ কাৰণে বাগজান প্ৰটেকশ্যনৰ আণ্ডাৰত 4 কোটি টকাৰ SDRFৰ কাম আপোনাৰ সমষ্টিত চলি আছে এডিবিটো বাগজান কৰদৈগুৰি দীঘলতৰং অঞ্চলৰ বাবে 148 কোটি টকা ধাৰ্য কৰা হৈছে যেনেকৈ এডিবিত আমাৰ চেঙা সমষ্টিৰ কাৰণে 170 crores ইতিমধ্যে অনুমোদন পাইছোঁ আমি আপোনাৰ সমষ্টিটো 148 কোটি টকা আমি অনুমোদন পাইছোঁ এই কামখিনিও আকৌ কৈছোঁ এইকেইদিন এডিবিৰ যিকেইজন বিষয়া অসমত ঘূৰি আছে আমাৰ স্কিমসমূহ ইতিমধ্যে আমি জমা দিছোঁ কিন্তু চেন্ট্ৰেল TSC 19 তাৰিখে হ'ব কামখিনি পূৰ্ণ গতিত চলি আছে কিন্তু আমি আকৌ কৈছোঁ এইটো এই ছিজনত নহ'ব নেক্সট ছিজনত হ'ব গতিকে আপোনাৰ সমষ্টিৰ এইখিনি কামো নিশ্চয়কৈ কৰিম আপোনাক প্ৰতিশ্ৰুতি দিছোঁ এইখিনি আছিলে ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ ক'বলগীয়া মহোদয় আমাৰ এটা সন্মানীয় উদ্যোগ আৰু বাণিজ্য বিভাগৰ মন্ত্ৰী নাই তেখেত আজি এটা চৰকাৰী কাৰ্যসূচীৰ কাৰণে দিল্লীলৈ গৈছে ৰূপেশ গোৱালা ডাঙৰীয়াই তেখেতৰ ডিপাৰ্টমেণ্ট ৰিলেটেড এটা কুৱেশ্যন কৰিছিল মই এইটো পঢ়ি দিব খুজিছোঁ সন্মানীয় অধ্যক্ষ ডাঙৰীয়া মই বিমল বৰা ডাঙৰীয়াৰ হৈ এই উত্তৰটো পঢ়িবলৈ ওলাইছোঁ ভাৰতীয় চাহ বৰ্ডৰ পৰা পোৱা তথ্য মতে 31 মাৰ্চ 2022লৈ অসমত সৰ্বমুঠ 1,22,815খন পঞ্জীয়নভুক্ত ক্ষুদ্ৰ চাহ বাগিচা আছে লগতে জনাও যে ক্ষুদ্ৰ চাহ বাগিচাসমূহত নিয়োজিত শ্ৰমিকসকলৰ তথ্য উদ্যোগ আৰু বাণিজ্য তথা ৰাজহুৱা প্ৰতিষ্ঠান বিভাগত উপলব্ধ নহয় ক্ষুদ্ৰ চাহ বাগানসমূহৰ উৎপাদনৰ ক্ষেত্ৰত জনাও যে ভাৰতীয় চাহ বৰ্ডৰ পৰা পোৱা তথ্য অনুসৰি 2021-22 চনত অসমত উৎপাদিত চাহৰ প্ৰায় 46.71% ক্ষুদ্ৰ চাহ খেতিয়কসকলে উৎপাদন কৰে গড় অনুপাতে প্ৰতি বছৰে ক্ষুদ্ৰ চাহ খেতিয়কৰ উৎপাদনৰ পৰিমাণ বৃদ্ধি হৈ আহিছে হয়তো অতি কম দিনৰ ভিতৰত এই উৎপাদন 50%ৰ অধিক হ'ব বুলি অনুমান কৰিব পৰা যায় ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ কেঁচা চাহৰ পাতৰ মূল্য ভাৰতীয় চাহ বৰ্ডৰ পৰা পোৱা তথ্য অনুসৰি টি মাৰ্কেটিং কণ্ট্ৰোল অৰ্ডাৰ TMCৰ নিয়ম অনুসৰি প্ৰাইচ শ্বেয়াৰিং ফৰ্মুলাৰ সহায়ত কেঁচা চাহপাতৰ মূল্য নিৰ্ধাৰণ কৰা হয় যাতে ক্ষুদ্ৰ চাহ খেতিয়কসকলে ফেক্টৰীসমূহৰ পৰা কেঁচা পাতৰ উচিত মূল্য লাভ কৰে ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ কেঁচা পাতৰ উৎপাদিত খৰচ আৰু ফেক্টৰীবোৰৰ উৎপাদনৰ খৰচৰ ওপৰত গুৰুত্ব ৰাখি এই প্ৰাইচ শ্বেয়াৰিং ফৰ্মুলাটো ভাৰতীয় চাহ বৰ্ডে নিৰ্ধাৰণ কৰিছে ক্ষুদ্ৰ চাহ খেতিয়কসকলে কেঁচা পাতৰ উচিত মূল্য পাইছে নে নাই তাক তদাৰক কৰিবলৈ প্ৰতিখন চাহ উৎপাদনকাৰী জিলা উপায়ুক্তৰ অধীনত একোখনকৈ ডিষ্ট্ৰিক্ট গ্ৰীণ লিফ প্ৰাইচ মনিটৰিং কমিটি গঠন কৰা হৈছে চাহ বৰ্ডৰ পৰা পোৱা তথ্য মতে অসমত সৰ্বমুঠ 331খন কাৰ্যক্ষম ব্ৰডলিফ টি ফেক্টৰী আছে শ্ৰম বিভাগে জনোৱা মতে ব্ৰডলিফ ফেক্টৰীসমূহত নিয়োজিত শ্ৰমিকসকলৰ কৰ্ম সুৰক্ষা অকুপেশ্যনেল ছেফটি আৰু স্বাস্থ্য ক্ষেত্ৰত ফেক্টৰী এক্ট 1948 আৰু আছাম ফেক্টৰী ৰুল 1950 আইনৰ অধীনত পৰিচালিত হয় এইখিনিয়ে অধ্যক্ষ ডাঙৰীয়া মোৰ খবৰ ধন্যবাদ এতিয়া আমাৰ স্বাস্থ্য মন্ত্ৰী শ্ৰী কেশৱ মহন্ত ডাঙৰীয়া উত্তৰ দিব মাননীয় অধ্যক্ষ মহোদয় আজি মেম্বাৰ্ছ আৱাৰ্ছত স্বাস্থ্য বিভাগৰ ক্ষেত্ৰত আমাৰ চেঙা সমষ্টিৰ সন্মানীয় বিধায়ক
আশ্ৰাফুল হুছেইন ডাঙৰীয়া আৰু ডুমডুমা সমষ্টিৰ সন্মানীয় বিধায়ক ৰূপেশ গোৱালা ডাঙৰীয়াই তেখেতসকলৰ সমষ্টিৰ স্বাস্থ্য খণ্ডটোৰ বিষয়ে উল্লেখ কৰিছে। আমাৰ আশ্ৰাফুল হুছেইন ডাঙৰীয়াই যিখিনি কথা কৈছে বা লিখিত দিছে মই সেইখিনি লক্ষ্য কৰিছোঁ। অধ্যক্ষ মহোদয়, আমি আমাৰ বাকী অঞ্চলবিলাকত দেখিছোঁ এবিধ হস্পিটাল, তেখেতসকলৰ সমষ্টিত 3বিধ হস্পিটাল। কেনেকুৱা আপোনাৰ একবিধ যদি আপোনাৰ আমাৰ জেনেৰেল এইটো হস্পিটাল, তাৰপিছত একবিধ আহিল RPHC, মানে নৈৰ কাষৰ নৈপৰীয়া হস্পিটাল। তাৰপিছৰ পৰা আৰু এটা আহিল মানে PHC, মানে নাৱত থকা হস্পিটাল। গতিকে তেখেতসকলৰ সমস্যাবিলাক আনতকৈ অলপ বেলেগ। মানে সাধাৰণতে আমাৰ যিখিনি বেলেগ সমষ্টি চৰ চাপৰিৰ বাদে তাত আমি মাটিয়েদি গৈ মাটিতে হস্পিটাল পাওঁ, তাত আছে নাই, কোনোবা যাব লাগে নালাগে, এটা কমিউনিকেশ্যন ঠিক আছে। তেওঁলোকৰ নাৱতো হস্পিটাল আছে, নৈ পাৰতো এটা বেলেগ আছে, আৰু আমাৰ নিচিনা বাকী অন্য নিচিনা হস্পিটাল আছে। গতিকে তাত তেখেতৰ সমষ্টিটো মই দেখিছোঁ, তাত আমাৰ চেঙা সমষ্টিৰ চেঙা মডেল হস্পিটাল এইখন কমপ্লিট হৈছে, তেখেতেও কৈছে তাত ফাংচনিং হোৱা নাই। তাৰপিছত বৰপেটা চেঙা BPHC, চেঙা MPHC, তাৰপিছত কুসুমমাৰা ষ্টেট ডিছপেঞ্চৰী, তাৰপিছত কাৰাখাইটি RPHC, ঠিক এনেধৰণে তেখেতৰ তাত সৰ্বমুঠ এনে হস্পিটাল 9খন আছে। আৰু তাৰে এখন মানে আণ্ডাৰ কনষ্ট্ৰাকশ্যন, এইখন অলপ সময় লাগিব, বাকীখিনি চলি আছে। ইয়াত BPHC মানে চাব চেণ্টাৰ আছে 42টা। চাব চেণ্টাৰ যি 42টা চাব চেণ্টাৰ আছে, 42টা চাব চেণ্টাৰৰ ক্ষেত্ৰত আমাৰ তাত হৈছে কিছু চাব চেণ্টাৰ ইয়াৰ ভাড়াঘৰত আছে। এতিয়া তেখেতক মই অনুৰোধ জনাব বিচাৰিছোঁ যে তেখেতে ভাড়াঘৰৰ পৰা চাব চেণ্টাৰটো আমি নতুনকৈ নিৰ্মাণ কৰিব পৰা হ'ব। তেখেতে তাত মাটিৰ ব্যৱস্থাটো সেই এলেকাত, কাৰণ সেই এলেকাৰ জনসংখ্যা লৈহে তাত সেইখন হৈছে, গতিকে সেই এলেকাত তেখেতে মাটিৰ কথাটোত গুৰুত্ব দি মাটিখিনি উলিয়াই দিয়ক। তেতিয়া এই চাব চেণ্টাৰকেইটা আমি কৰিম, ভাড়াঘৰত যিকেইটা আছে। ইয়াত কিছু চাব চেণ্টাৰ হেল্থ এণ্ড ৱেলনেছ চেণ্টাৰলৈ নিৰ্মিত হৈছে। তাত মানে আমাৰ কমিউনিটি হেল্থ অফিচাৰো গৈছে, CHO গৈছে। এতিয়া যিকেইটা উন্নত হোৱা নাই, নিৰ্মাণ কিছু বাকী আছে বুলি কৈছে, জৰাজীৰ্ণ অৱস্থাত, সেইকেইটা আমি পৰ্যায়ক্ৰমে আটাইকেইটাই আমি হেল্থ এণ্ড ৱেলনেছ চেণ্টাৰলৈ উন্নীত কৰিম আৰু নিৰ্মাণ কৰি দিম। আৰু পৰ্যায়ক্ৰমে তাত যেনেধৰণে আমাৰ ডক্টৰ ওলাই থাকিলে তাত কমিউনিটি হেল্থ অফিচাৰ CHO আমি তাত নিয়োগ কৰিম। গতিকে এই গোটেইখিনি কথা আছে। আৰু এই কমপ্লিট কৰা হস্পিটালখন চেঙা মডেল হস্পিটাল, মই তেখেতৰ লগত পাতি ল'ম, বিষয়াসকলৰ লগত পাতি ল'ম, ফাৰ্নিচাৰখিনি কেনেকৈ দিব পৰা যায়, আৰু ডাক্তৰ কেনেকৈ ডাক্তৰ আছে, ফাৰ্নিচাৰ নাই বোধ কৰোঁ। এইখিনি মই ঠিক কৰিম, আৰু ঠিক কৰি মই আশা কৰিছোঁ তেখেতে কোৱা কথাখিনি মই নকওঁ যে 100%, কিন্তু যিমানখিনি পাৰোঁ এই বিষয়কেইটা মই তেখেতে আজি যিকেইটা বিষয় উত্থাপন কৰা বিষয়কেইটা আমি ইয়াত হেৰি কৰিম। এনেই বৰপেটাৰ যিখন ফকৰুদ্দিন
আলী আহমেদ আমাৰ যিখন মেডিকেল কলেজ সেইখন তেখেতৰ সমষ্টিৰ পৰা 16 কিলোমিটাৰ, বৰ বেছি দূৰ নহয়। চিকিৎসাৰ ক্ষেত্ৰত উন্নত চিকিৎসাৰ ক্ষেত্ৰত সা সুবিধা পাবলৈ তেখেতৰ সমষ্টিত সেইখিনি সা সুবিধা আছে। এতিয়া এইফালে দলং এখন হ'বলৈ কিবা বাকী আছে নেকি? সেইকাৰণে নদী আছে। তাৰপিছত কলগেছিয়াত যদি যায় এইটো 38 কিলোমিটাৰ, মানে 38 কিলোমিটাৰমান হয়। মই সেইকাৰণে কৈছোঁ যে ইয়াত 3বিধ হস্পিটেল আছে, আনৰ নিচিনা নহয়। গতিকে সমস্যাটো বেলেগ, সেইকাৰণে ইয়াত গুৰুত্ব সহকাৰে বাকীখিনি সহায় কৰা হ'ব আৰু সাব চেণ্টাৰখিনি আমি উন্নত কৰি তাতে যাতে প্ৰথম পৰ্যায়ৰ ট্ৰিটমেণ্ট আৰম্ভ কৰিব পাৰে, CHO বিলাক আমি তাত দিম। ধন্যবাদ। ধন্যবাদ। এতিয়া ডুমডুমা সমষ্টিৰ ৰূপেশ গোৱালা ডাঙৰীয়াৰ তৰফৰ পৰাও কেইবাটাও কথা ইয়াত উত্থাপন কৰিছে। তাৰপিছত তাতো আমাৰ 32টা সাব চেণ্টাৰ আছে ডুমডুমাত। 32টা সাব চেণ্টাৰৰ 26টা মানে বিল্ডিং আছে, বোধকৰো 26টাত, আৰু বাকী 6টাত নাই। গতিকে 6টাৰ কাৰণে মাটি তেখেতে উলিয়াওক, আমি 6টা নতুনকৈ নিৰ্মাণ কৰি দিম। বাকী হেল্থ এণ্ড ৱেলনেছ চেণ্টাৰ কিছু হৈছে সৰহখিনি, আৰু অলপ হ'বলৈ বাকী আছে। সেইখিনিও পুনৰ নিৰ্মাণ কৰি আমি সম্পূৰ্ণ হেল্থ এণ্ড ৱেলনেছ চেণ্টাৰ আমি কৰিম, আৰু কৰি তাত চিভিল মানে CHO যিসকল দিব লাগে সেইখিনিও আমি দিম। এইখিনি পৰিকল্পনা হৈছে। আৰু বাকী তেখেতৰ সমস্যা কেইবাটাও আছে, ডাক্তৰ নোহোৱা সমস্যা আছে। তাৰপিছতে তাতে আৰু এখন ডুমডুমা এই FRU ডক্টৰ নাৰ্ছকে ধৰি এইখিনি অলপ সমস্যা আছে। গতিকে এইখিনি সমস্যা আমি অতি সোনকালে দূৰ কৰাৰ কাৰণে চেষ্টা কৰিম। ইয়াৰ উপৰিও যিখিনি ফিলবাৰী যিটো মডেল হস্পিটেল, তাতো আচলতে চিকিৎসালয়খনত কিছু সেইখনতো অভাৱ আছে। এইকেইটা কথা মই ইতিমধ্যে তেখেতৰ জাননী পোৱাৰ পিছত বিভাগৰ লগত ইতিমধ্যে পাতিছোঁ, আৰু বিভাগৰ ক্ষেত্ৰত এইখিনি কথা তেখেতসকলৰ সংগ্ৰহ কৰি আনিবলৈ দিছোঁ, য'ত যিখিনি অসুবিধা আছে, আৰু সেইখিনি অতি সোনকালে আমি পূৰণ কৰিবলৈ চেষ্টা কৰি আছোঁ। ধন্যবাদ। ধন্যবাদ। এতিয়া মই কৃষি মন্ত্ৰী অতুল বৰা ডাঙৰীয়াক উত্তৰদান দিবলৈ অনুৰোধ জনাইছোঁ। মাননীয় অধ্যক্ষ মহোদয়, আজিৰ এই মেম্বাৰ্ছ আৱাৰ্ছত তামোলপুৰ বিধানসভা সমষ্টিৰ সন্মানীয় বিধায়ক জলেন দৈমাৰী ডাঙৰীয়াই তামোলপুৰ বিধানসভা সমষ্টিৰ কৃষিখণ্ড সম্পৰ্কীয় কেইবাটাও গুৰুত্বপূৰ্ণ বিষয় সদনৰ মজিয়াত উত্থাপন কৰিছে। আমি সকলোৱে জানো যে আমাৰ অৰ্থনীতি ঘাইকৈ কৃষিভিত্তিক, আৰু বিশেষভাৱে তামোলপুৰৰ অৰ্থনীতিও ঘাইকৈ কৃষিভিত্তিক, আৰু তামোলপুৰৰ অধিকাংশ খেতিয়কে হৈছে ক্ষুদ্ৰ আৰু উপান্ত খেতিয়ক। তেখেতে কেইটামান বিষয় উত্থাপন কৰিছে, মই সেই বিষয়কেইটা সম্পৰ্কত দুআষাৰ ইয়াৰ উত্তৰত ক'ব খুজিছোঁ। তো আপোনালোকে জানে যে এইবাৰ আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে ধান ক্ৰয়ৰ ওপৰত গুৰুত্ব আৰোপ কৰিছিলে। 10 লাখ মেট্ৰিক টন ধান ৰাজ্যখনত ক্ৰয় কৰিবলৈ লক্ষ্য স্থিৰ কৰিছিলে। ইতিমধ্যে 5 লাখতকৈ বেছি ধান, 5 লাখ কুইণ্টলতকৈ বেছি মেট্ৰিক টন ধান ৰাজ্যখনত ক্ৰয় কৰা হৈছে।
আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আত্মনিৰ্ভৰ যি ভাৰতৰ ধাৰণা, এই ধাৰণা শক্তিশালী কৰিবলৈ কৃষি আৰু আনুষংগিক খণ্ডৰ ওপৰতেই আত্মনিৰ্ভৰ অসম গঢ়াৰ ওপৰত তেখেতে গুৰুত্ব আৰোপ কৰিছে। আৰু ইতিমধ্যে সেইবাবে কৃষি বিভাগে কৃষি আৰু সহযোগী খণ্ডসমূহৰ আন্তঃগাঁথনি সৃষ্টিকে ধৰি বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে। এতিয়া কথা হ'ল যে বানপানীত বহুত কেনেল ভাঙি যোৱাৰ কথা দৈমাৰী ডাঙৰীয়াই উল্লেখ কৰিছে। এইটো আচলতে আমি সংশ্লিষ্ট বিভাগৰ লগত, আমাৰ বিভাগত কেনেল নিৰ্মাণৰ কোনো ব্যৱস্থা নাই। গতিকে আমি সংশ্লিষ্ট বিভাগৰ লগত আমি কথাখিনি পাতিম। আৰু PPCৰ কথাটো তেখেতে কৈছে যে এটা PPC চেণ্টাৰ আছে বুলি কৈছে, নহয় জানো? গতিকে তেখেতে কুমাৰীকাটা, নাগৰিজুলি আৰু নাওকটাত PPC চেণ্টাৰ দিয়াৰ কথা কৈছে। কাৰণ আপোনালোকে দেখিছে যে এইবাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নিৰ্দেশক্ৰমে যিখিনি নিম্নতম সমৰ্থন মূল্যত ধান ক্ৰয় কৰা হৈছিল 1940 টকা প্ৰতি কুইণ্টেলত, আৰু এইবাৰ কিন্তু 2040 টকালৈ সেইটো বৃদ্ধি কৰা হৈছে। আৰু মই জলেন দৈমাৰী ডাঙৰীয়াৰ কথাৰ আঁত ধৰিয়ে ক'ব খোজো যে ধানৰ এই বৰ্ধিত নিম্নতম সমৰ্থন মূল্যই আমাৰ কৃষকক উৎসাহিত কৰিছে, আৰু আমি আশা কৰোঁ যে ইয়াৰ ফলত নিশ্চয় অনাগত সময়ত আৰু অধিক পৰিমাণৰ কৃষিভূমিত আমি ধান খেতি কৰিবলৈ আমি কৃষক ৰাইজক উৎসাহিত কৰিব পাৰিম। সমস্যা হৈছে বিভিন্ন ঠাইত এনেধৰণৰ পেডি প্ৰকিউৰমেণ্ট চেণ্টাৰ নিদিয়াৰ, ক'ৰবাত গোডাউন নাই, ৱেৰ হাউচ নাই, ৰাইচ মিল নাই, এই সমস্যাবিলাকো আছে। সেই সমস্যাবিলাকো দূৰ কৰিবৰ কাৰণে চৰকাৰে পৰিকল্পনা কৰিছে। ইতিমধ্যে ৰাজ্যখনৰ বিভিন্ন ঠাইত তেনেধৰণেৰে নতুনকৈ ৱেৰ হাউচ নিৰ্মাণৰ পৰিকল্পনা কৰিছে, আৰু ছাবচিডিত কিছু ৰাইচ মিল দিয়াৰ ব্যৱস্থাও চৰকাৰে কৰিছে। আৰু সেইখিনি সুবিধা আমাৰ সন্মানীয় সদস্যসকলে নিশ্চয় ৰাইজৰ স্বাৰ্থত, কৃষকৰ স্বাৰ্থত গ্ৰহণ কৰিবলৈ আগবাঢ়ি আহিব। আৰু আমি এইবাৰ পেডি প্ৰকিউৰমেণ্ট বিশেষভাৱে ফুড কৰ্পোৰেশ্যন অফ ইণ্ডিয়াৰ পৰিৱৰ্তে আছাম ফুড এণ্ড চিভিল ছাপ্লাই কৰ্পোৰেশ্যনৰ ওপৰত আমাৰ চৰকাৰখনে নিৰ্ভৰ কৰিব। নেশ্যনেল এগ্ৰিকালচাৰেল কোঅপাৰেটিভ মাৰ্কেটিং ফেডাৰেশ্যন অফ ইণ্ডিয়া নাফেড আছে, লগতে নেশ্যনেল ফেডাৰেশ্যন অফ ফাৰ্মাৰ্ছ প্ৰকিউৰমেণ্ট প্ৰচেছিং এণ্ড ৰিটেইলিং কোঅপাৰেটিভ অফ ইণ্ডিয়া, নেকফ, NCCF আৰু আছাম ষ্টেট এগ্ৰিকালচাৰেল মাৰ্কেটিং বোৰ্ডক এই কামখিনি কৰিবলৈ চৰকাৰে দায়িত্ব দিছে। ইয়াৰ উপৰিও মই আজি এই কথা সদনৰ মজিয়াত থ্ৰুতে জনাবলৈ পালে আনন্দিত হ'ম যে মাননীয় অধ্যক্ষ মহোদয় 2021-22 বৰ্ষত আমাৰ অসমৰ পৰা 1799.32 কোটি টকাৰ বিভিন্ন শস্য বিশ্বৰ 88খন দেশলৈ ৰপ্তানি কৰা হৈছে। মই ভাবোঁ এইটো আমাৰ ৰাজ্যখনৰ কাৰণে এটা কৃষকসকলৰ কাৰণে খুব আশাৰ বতৰা। আৰু এই কথাখিনি যোৱা লোকসভাত, এই চলিত লোকসভাত মাননীয় কেন্দ্ৰীয় মন্ত্ৰী টোমৰ ডাঙৰীয়াই এটা লিখিত প্ৰশ্নৰ উত্তৰতো এই কথাখিনি কৈছে। আৰু সেই ৰপ্তানি কৰা শস্যসমূহৰ ভিতৰত চাউল, লিচু, নেমুটেঙা, মালভোগ কল, ভোট জলকীয়া, আদা, হালধি, ৰঙালাও, বিভিন্ন শাক পাচলিও আছে। গতিকে তামোলপুৰৰ লেখীয়া ঠাইত ধান খেতিৰ উপৰিও মই জানো যে তাত অন্যান্য এনেধৰণৰ যিবিলাকৰ নাম মই উল্লেখ কৰিছোঁ, যিবিলাক বস্তু বহিৰাজ্যলৈ, বিদেশলৈ ৰপ্তানি হৈছে, গতিকে সেইবিলাক যথেষ্ট তাত উৎপাদন হয়। গতিকে ৰাবি খেতিৰ ক্ষেত্ৰত আমাৰ চৰকাৰৰ তৰফৰ পৰা যিখিনি ছাপোৰ্ট দিব লাগে আমি ছাপোৰ্ট দিয়াৰ আমি ব্যৱস্থা কৰিম। ইয়াৰ পৰিৱৰ্তে তেখেতে যি বান্ধৰ কথা কৈছে, আপোনালোকে জানে যে নাবাৰ্ডৰ বিত্তীয় সাহায্যত অসম চৰকাৰ কৃষি বিভাগে গ্ৰাম্য আন্তঃগাঁথনি উন্নয়ন পুঁজিৰ অধীনত কৃষকৰ পথাৰত জলসিঞ্চনৰ ব্যৱস্থা কৰি আহিছে। আৰু এই আঁচনিৰ অধীনত 75% ৰাজসাহাৰ্যৰে অগভীৰ নলীনাদৰ সৈতে ডিজেল চালিত আৰু বিদ্যুৎ চালিত পাম্পছেট আৰু 85% ৰাজসাহাৰ্যৰে অগভীৰ নলীনাদৰ সৈতে সৌৰশক্তি চালিত পাম্পছেট
কৃষকৰ বাবে লৈ আহিছে আগবঢ়োৱা হৈছে তো মাননীয় বিধায়ক জলেন দৈমাৰী জ্ঞাতাৰ্থে জনাব বিচাৰোঁ যে তামোলপুৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত বিভিন্ন অঞ্চলৰ কৃষকৰ পথাৰত মুঠ ৭৬টা অগভীৰ নলীনাদৰ সৈতে ডিজেল চালিত পাম্পছেট আৰু ৬৪টা অগভীৰ নলীনাদৰ সৈতে সৌৰচালিত পাম্পছেট এতিয়ালৈকে স্থাপন কৰা হৈছে আৰু বিধায়ক মহোদয়ক এই চেগতে জনাব বিচাৰিছোঁ যে আগ্ৰহী কৃষকৰ আবেদনৰ ভিত্তিত আৰু যদি আবেদন পোৱা যায় আমি ইয়াৰ সংখ্যা আৰু নিশ্চয় বৃদ্ধি কৰিব পাৰিম আৰু বিধায়ক দৈমাৰী ডাঙৰীয়াক ভাষাৰে মই ক'ব বিচাৰোঁ যে সম্পত্তি ৰভস্যৰ খেতিৰে আমাৰ ৰাজ্যখনৰ বহুতো কৃষক অৰ্থনৈতিক দিশেৰে লাভান্বিত হৈছে বহু ঠাইত FPC গঠন কৰা হৈছে গতিকে তাতো যদি তেনেধৰণৰ FPC গঠনৰ বিবেচনা কৰে বিভিন্ন আঁচনিৰ অধীনত আমি FPC গঠন কৰি কৃষকসকলক আমি সকাহ দিবলৈ আমি চেষ্টা কৰিম ধন্যবাদ ধন্যবাদ আমাৰ মেম্বাৰ্ছ আৱাৰ সম্পূৰ্ণ হ'ল এতিয়া আমি প্ৰাইভেট মেম্বাৰ্ছ বিল আৰু কিছু ৰিজলিউশ্যন ইয়ালৈ আগবাঢ়ি যাওঁ যিসকলে আজিৰ বিলৰ ওপৰত বক্তব্য ৰাখিব তেখেতসকলে নামটো দিব লাগিব গোটেই পাৰ্টিৰ ৰিজলিউশ্যনৰ ওপৰত আৰু সেই হিচাপে আমাৰ প্ৰাইভেট মেম্বাৰ্ছ বিল আৰু ৰিজলিউশ্যনৰ ওপৰত ডিছকাশ্যনটো চলিব এতিয়া আইটেম নম্বৰ 4 মই দ্য চাউলুং চুকাফা স্কিলিং ইউনিভাৰ্চিটি বিল 2022 এই বিলখন সন্মানীয় সদস্য শ্ৰী দেৱব্ৰত শইকীয়া ডাঙৰীয়াক বিধেয়কখন উত্থাপন কৰাৰ বাবে সদনৰ সন্মতি বিচাৰি প্ৰস্তাৱ কৰিবলৈ অনুৰোধ জনালোঁ মাননীয় অধ্যক্ষ মহোদয় আপোনাৰ অনুমতি সাপেক্ষে মই দ্য চাউলুং চুকাফা স্কিলিং ইউনিভাৰ্চিটি বিল 2022 বিধেয়ক উত্থাপন কৰিব বিচাৰিছোঁ মহোদয় আজিৰ পৰা প্ৰায় 794 বছৰ আগতে আমাৰ অসমত চাউলুং চুকাফাই প্ৰৱেশ কৰিছিল আৰু অসম ভূমিত তেখেতে 40 বছৰ ৰাজ্য শাসন কৰাৰ পিছত 1268 চনত পৰলোক প্ৰাপ্তি হৈছিল বুলি ইতিহাসে কয় এই কাৰণ 2 ডিচেম্বৰ তাৰিখটো 1228 চনৰ ধাৰ্য কৰা হৈছিল অসমত প্ৰৱেশৰ বুলি আৰু পাটকাই পৰ্বত পাৰ হৈ এই দিনটোত অসমত প্ৰৱেশ কৰাৰ বাবে বৰ্তমান সময়ত অসম দিৱস অথবা আধুনিক অসমৰ প্ৰতিষ্ঠা দিৱস হিচাপে আমি সকলোৱে পালন কৰোঁ স্বৰ্গদেউ চুকাফাই কেৱল বীৰত্বৰে ৰঞ্জয় কৰি সেই সময়ত অসম গঠন কৰিবলৈ চেষ্টা কৰা নাছিল বৰঞ্চ তেখেত আছিল সমাজ আৰু সাংস্কৃতিক সম্পৰ্কে এজন উচ্চ জ্ঞান সম্পন্ন মহান ব্যক্তি আৰু সেয়েহে যুদ্ধৰে নহয় ভাতৃত্ববোধৰ প্ৰেমেৰে তেখেতে ৰাজ্য নিৰ্মাণৰ কথা ভাবিছিল আৰু সেই গতিকে সেই সময়ত তেখেতে উজনিত থকা চুতীয়া মৰাণ বৰাহী আদি বিভিন্ন সম্প্ৰদায়ৰ যিসমূহ জনগোষ্ঠী আছিল সেইসমূহৰ যিসকল ৰজা আছিল সেইবিলাকৰ লগত বা সেই জনগোষ্ঠীসমূহৰ লগত গভীৰ সামাজিক সম্পৰ্ক গঢ়ি তুলিছিল আৰু তাৰ যোগেদি তেখেতে মংগোলীয় ভাষা কৃষ্টি যিখিনি নিজৰ লগত লৈ আহিছিল তাৰ লগত থলুৱা ভাষা কৃষ্টিও সংমিশ্ৰণ কৰি এটা অসমীয়া জাতিৰ পৰিচয় দিবলৈ সৃষ্টি হৈছিল থলুৱা থলগিৰি মৰাণ বৰাহী আৰু কছাৰীসকলৰ লগতো সেই সময়তেই বৈবাহিক সম্বন্ধ স্থাপন কৰাৰ উদাৰতা দেখুৱাৰ লগতে বিভিন্ন ৰাজকাৰ্যত বিভিন্ন উপাধি যেনে বৰা শইকীয়া হাজৰিকা বৰুৱা ফুকন ইত্যাদি উপাধি সৃষ্টি কৰিছিল আৰু কৰ্মৰ ভিত্তিত যিকোনো সম্প্ৰদায়ৰ লোককে সেই উপাধিসমূহ তেওঁলোকৰ দক্ষতাৰ ভিত্তিত প্ৰদান কৰি ৰাজ্য চলোৱাৰ অংশীদাৰ কৰাৰ লগতে ৰাজ্যৰ প্ৰজা হিচাপে অধিক ঘনিষ্ঠ কৰিবলৈ তেখেতে সক্ষম হৈছিল অত্যাচাৰৰ বিপৰীতে বন্ধুত্ব আৰু প্ৰেম বিচ্ছিন্নতাৰ বিপৰীতে সম্প্ৰীতি আৰু ভাতৃত্ববোধ এই আছিল সেই সময়ৰ ৰাজ্য শাসনৰ মূল মন্ত্ৰ আৰু তেখেতৰ এই মহানতাৰ বাবে তেখেতক আমি বৰ অসমৰ ভেটি প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হোৱা অসমৰ গৌৰৱতা বুলি কওঁ যিদৰে মহাপুৰুষ শংকৰদেৱৰ অবিহনে তেখেতৰ সৃষ্টি আৰু কৃষ্টিসমূহ অবিহনে অসমীয়া জাতিৰ স্বীকৃতি দিবলৈ সম্ভৱ নহয় ঠিক তেনেকৈ চুকাফাৰ অৱদান অবিহনে আমি যি অসমীয়া জাতি সেই জাতিৰ কথা ভাবিব নোৱাৰোঁ
আৰু এই তেখেতৰ যি নীতি, সেই নীতিকেই সাৰোগত কৰি 600 বছৰ আহোমসকলে ৰাজত্ব কৰিছিল। আৰু সেই সময়ত যিহেতু গোটেই ৰাজ্যখনকে তেখেতসকলে নিজৰ বুলি ভাবিছিল, প্ৰজাসকলক নিজৰ বুলি ভাবিছিল, কোনো অন্য কেতবোৰ ৰাজ পৰিয়ালত দেখাৰ নিচিনা বিশেষ ৰাজপ্ৰসাদ আদিও তেওঁলোকে গঠন কৰা নাছিল। সেই সময়ত যি এখন যুদ্ধ হৈছিল, সেই যুদ্ধত মোগলৰ সেনাপতি ৰাম সিঙে কৈছিল যে প্ৰতিজন অসমীয়া সেনাই দক্ষ পাকৈত, তেখেতসকলে নিজে নাও বব জানে, মাটি খান্দিব জানে, ধেনুকাৰ চলাব জানে, বন্দুক বাৰুদো চলাব জানে, আৰু তেখেতসকলে সকলো কামতে দক্ষ। যিহেতু কোনো এটা ফিক্স পাৰ্মানেণ্ট আৰ্মি নাছিল, কিন্তু সকলোৱে ৰজাৰ ৰাজকাৰ্যতো সহায় কৰিছিল আৰু সকলো দিশত তেওঁলোকে অভিজ্ঞ আছিল। আমি আজি সেই তেনে এজন মহান ব্যক্তিৰ নামত এখন স্কিলিং ইউনিভাৰ্চিটি কৰাৰ বাবে মই প্ৰস্তাৱ আগবঢ়াইছোঁ, য'ত আমাৰ প্ৰাকৃতিক সম্পদ, বিজ্ঞান, কাৰিকৰী বিজ্ঞান, কৃষি বা শুশ্ৰূষা আৰু অন্যান্য যিকোনো বিষয়ত উঠি অহা প্ৰজন্মক প্ৰশিক্ষণ দিব পৰা যাব। আৰু ইয়াৰ বাবে অসম চৰকাৰক মই আহ্বান জনাইছোঁ। ইতিমধ্যে অসম চৰকাৰে বিভিন্ন মহিয়সী বা মহাপুৰুষৰ নামত কেতবোৰ বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰিছে। উদাহৰণস্বৰূপে ভট্টদেৱ বিশ্ববিদ্যালয়, মাধৱদেৱ বিশ্ববিদ্যালয়, ৰবীন্দ্ৰনাথ ঠাকুৰ বিশ্ববিদ্যালয়, সাংস্কৃতিৰ বাবে মাজুলীৰ কৃষ্টি কলাৰ বিশ্ববিদ্যালয়, বীৰাংগনা সতী সাধিনী ৰাজ্যিক বিশ্ববিদ্যালয় ইত্যাদি। সেয়ে মই ভাবোঁ যে যি অসমীয়া জাতিৰ গঠনৰ এজন নায়ক, যি হওক যাৰ ভিত্তিত আমি অসম দিৱসো পালন কৰোঁ, তেখেতৰ স্মৃতিত এখন ইউনিভাৰ্চিটিৰ বাবে মই প্ৰস্তাৱনা কৰিছোঁ। ধন্যবাদ। আপুনি পাৰ্মিশ্যন মুভ কৰক। আই নাও মুভ যে আমাৰ অসমৰ চাউলুং চুকাফা স্কিলিং ইউনিভাৰ্চিটি বিল 2002 সদনত গৃহীত হ'ব লাগে। প্ৰশ্নটো হ'ল দ্য চাউলুং চুকাফা স্কিলিং ইউনিভাৰ্চিটি বিল 2022 বিধেয়কখন উত্থাপন কৰাৰ বাবে সদনৰ সন্মতি আছেনে? যিসকল মাননীয় সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকলে বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয়ৰ সপক্ষে বিধেয়কখন উত্থাপন কৰা হ'ল। এতিয়া আইটেম নম্বৰ 5 আছে শ্ৰী দেৱব্ৰত শইকীয়া ডাঙৰীয়া দ্য পাব্লিক প্ৰপাৰ্টিজ ইঞ্চুৰেঞ্চ বিল 2022 বিধেয়কখন বিবেচনাৰ বাবে উত্থাপন কৰিবলৈ অনুৰোধ জনাব। উত্থাপন কৰি দিলে হৈ গ'ল নেকি? মই ৰাইট টু পাব্লিক দ্য পাব্লিক প্ৰপাৰ্টিজ ইঞ্চুৰেঞ্চ বিল 2022 এখন সদনত উত্থাপন কৰিবলৈ অনুমতি বিচাৰিছোঁ। এতিয়া আমাৰ বিবেচনাৰ বাবে লোৱা হৈ গ'ল। তো প্ৰথমতে কোনে ক'ব? আপোনালোকে সেইটো বিল আপুনি। তো মই দেৱব্ৰত শইকীয়া ডাঙৰীয়াক এই বিলৰ ওপৰত প্ৰথম বক্তব্য ৰাখিবৰ কাৰণে অনুৰোধ জনালোঁ। মাননীয় অধ্যক্ষ মহোদয়, দ্য পাব্লিক প্ৰপাৰ্টিজ ইঞ্চুৰেঞ্চ বিল 2022 মই সদনত আজি বিবেচনাৰ বাবে লোৱাৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ। মহোদয়, আমাৰ অসমত বিভিন্ন উদ্যোগ প্ৰতিষ্ঠা হৈছে আৰু এই উদ্যোগত বিভিন্নজন কৰ্মৰত, আৰু লগতে এই উদ্যোগসমূহৰ পাৰ্শ্বৱৰ্তী অঞ্চলতো বিভিন্ন লোকে বসবাস কৰি আহে। কেতবোৰ উদ্যোগৰ পৰিচালনাৰ ফলত কেতিয়াবা বিভিন্ন ধৰণৰ জনসাধাৰণৰ স্বাস্থ্য আৰু সম্পত্তিৰ প্ৰতি ভাবুকি অহা পৰিস্থিতিৰো সৃষ্টি হয়। তেনে কেতবোৰ উদাহৰণ হৈছে যি আমাৰ তৈল খনন অন্বেষণৰ ইণ্ডাষ্ট্ৰী বা কয়লা খনন উদ্যোগ, আমাৰ হাইড্ৰ' পাৱাৰ যি জলবিদ্যুৎ প্ৰকল্প অথবা কেমিকেল ৰাসায়নিক উদ্যোগ, বিদ্যুৎ জেনেৰেশ্যন উদ্যোগ, চিমেণ্টৰ উদ্যোগ, ফাৰ্টিলাইজাৰৰ উদ্যোগ, সাৰ উদ্যোগ, প্লাষ্টিকৰ আৰু অন্যান্য, অথবা খুব সাধাৰণ অৰ্থত চাবলৈ গ'লে আমি ৰাস্তা ঘাট বনোৱা বা ঘৰ বনাবলৈ ব্যৱহাৰ কৰা শিল যি ষ্টোন ক্ৰাছাৰ, এনেকুৱা ধৰণৰ উদ্যোগ। চেণ্ট্ৰেল পলিউশ্যন কণ্ট্ৰল বৰ্ডৰ তথ্য অনুসৰি যদিহে ষ্টোন ক্ৰাছাৰবিলাকত ভাল ধৰণে কিছুমান প্ৰিভেণ্টিভ মেজাৰ লোৱা নাযায়, তেতিয়াহ'লে তাৰ পৰা শ্বাস প্ৰশ্বাসৰ বা এজমাজনিত ৰোগো হয়। আৰু নেশ্যনেল প্ৰডাক্টিভিটি কাউন্সিলৰ গাইডলাইন অনুসৰি ষ্টোন ক্ৰাছাৰবিলাকৰ
কভাৰ হ'ব লাগে, অপেন অপাৰেশ্যন টু প্ৰটেক্ট ডাষ্ট, কনষ্ট্ৰাকশ্যন অফ উইণ্ড ব্ৰেকিং ৱাল থাকিব লাগে। ঠিক তেনেকৈ অপেন যি কাষ্ট কোল মাইনিং, এই কোল মাইনিঙৰ ফলতো বিভিন্ন ধৰণৰ ৰোগ হয়। ইয়াৰ কিছুমান পানীৰ লগত জড়িত অথবা কিছুমান বতাহৰ লগত জড়িত, যেনে লাং ইনফেকশ্যন, এজমা, হাৰ্ট প্ৰব্লেম অথবা জণ্ডিছ, কলেৰা, টাইফয়েড ইত্যাদি। এই সন্দৰ্ভত ইম্পেক্ট অফ অপেন কাষ্ট কোল মাইনিং অন হেল্থ, এ ষ্টাডি অফ দি নৰ্থ ইষ্টাৰ্ণ কোল ফিল্ড নামৰো এটা অধ্যয়ন আছে। MDKG কলেজ ডিব্ৰুগড়ৰ এজন এছিষ্টেণ্ট প্ৰফেচাৰৰ এটা অধ্যয়ন। ঠিক তেনেকৈ ৰাইট টু অপাৰেট ষ্টোন ক্ৰাছাৰ্ছ নট এবভ ৰাইট টু লাইফ নামত নেশ্যনেল গ্ৰীণ ট্ৰাইব্যুনেলেও এটা সময়ত এটা ৰায় প্ৰদান কৰিছিল। ঠিক তেনেকৈ আমি যদি চাওঁ, যোৱা জুলাই মাহত লক্ষ্মী টি ইণ্ডাষ্ট্ৰীত মাইনা নামৰ এগৰাকী মহিলাৰো দুৰ্ঘটনা হৈছিল। ঠিক তেনেকৈ 2020 চনত বাগজানত 650টা পৰিয়ালৰ ক্ষতি হৈছিল। মাগুৰী মতাবং অঞ্চলৰ ডিব্ৰু চৈখোৱা অঞ্চলত বিস্তৰ ক্ষতিসাধন হৈছিল। আৰু তেতিয়া এ প্ৰপাৰ মেকানিজিম নিড টু বি ডেভেলপড ইন হাই ৰিস্ক ফেচিলিটিজ হুইচ ফ'কাছেছ অন ব্ৰিঙিং ডাউন অফ ছাচ এক্সিডেণ্টছ টু জিৰ' বুলি এটা মতামত প্ৰকাশ কৰা হৈছিল। সেই গতিকে আমি যদি চাওঁ, তেনেকৈ আমাৰ যিবিলাক জলবিদ্যুৎ প্ৰকল্প বা কপিলি হওক বা অন্যবিলাক, এইবিলাকৰো ফলত যেতিয়া অত্যাধিক পানী এৰি দিয়া হয় তেতিয়া বিভিন্ন ধৰণৰ ক্ষয় ক্ষতি হয়। সেই গতিকে এই এনেকুৱা ধৰণৰ যিবিলাক উদ্যোগ আছে, সেই উদ্যোগবিলাকৰ অনুমতি হওঁতে তাৰ লগত এটা কম্পনেণ্ট যদি থাকে যে ওচৰৰ যিখিনি মানুহৰ এটা নিৰ্দিষ্ট এৰিয়া, তাৰ মানুহবিলাকৰো সা সম্পত্তি জীৱনৰ বাবে ইঞ্চুৰেঞ্চৰ এটা ব্যৱস্থা যদি তাত কৰা হয়, তেতিয়াহ'লে আমাৰ বহুখিনি বিপদৰ পৰা আমি সেই মানুহসকলে পৰিত্ৰাণ পাব পাৰিব। আৰু আমাৰ যিহেতু মেডিকেল হেল্থ ব্যৱস্থাটোৰো সকলোখিনি ফ্ৰী নহয়, যথেষ্ট ব্যয়সাধ্য। কাৰণ আমাৰ 87% মানুহৰ উত্তৰ পূৰ্বাঞ্চলত আউট অফ দি পকেট এক্সপেণ্ডিচাৰ হয়, ইঞ্চুৰেঞ্চ সকলোৰে নাথাকে। ঠিক তেনেকৈ 67% মানুহৰো মানে এইটো মোৰ দেন নেশ্যনেল এভাৰেজ, যিটো বিভিন্ন ব্যক্তিগত খণ্ডতো চিকিৎসা কৰাব লগা হয় বুলি কিছুমান সমীক্ষাত আহিছে। সেই গতিকে এনেকুৱা এখন যদি আমাৰ বিল আহে, যিখনৰ যোগেদি যিবিলাক হাজাৰডাছ বা হাই ৰিস্ক ইণ্ডাষ্ট্ৰী, তাত এটা ইঞ্চুৰেঞ্চৰ ব্যৱস্থা থাকে, তেতিয়াহ'লে আমাৰ জনগণ নিৰাপত্তা পাব। মই সেই গতিকে এই বিলখন প্ৰস্তাৱনা কৰিছোঁ। ধন্যবাদ। ধন্যবাদ। কাৰো নাম পোৱা নাই মানে এই বিষয়ত আলোচনাত ভাগ লোৱাৰ কাৰণে। গতিকে মই মন্ত্ৰী মহোদয়ক উত্তৰ দিবলৈ অনুৰোধ জনালোঁ। সন্মানীয় অধ্যক্ষ মহোদয়, সন্মানীয় সদস্য দেৱব্ৰত শইকীয়া ডাঙৰীয়াই উপস্থাপন কৰা বিষয়টোৰ ওপৰত মই উদ্যোগ আৰু বাণিজ্য বিভাগৰ মন্ত্ৰী শ্ৰী বিমল বৰাদেৱৰ হৈ উত্তৰটো দিবলৈ ওলাইছোঁ। সন্মানীয় অধ্যক্ষ ডাঙৰীয়া, সন্মানীয় সদস্যগৰাকীয়ে অনা বিধেয়কখনৰ ওপৰত ইতিমধ্যে আলোচনা হ'ল আৰু এই সম্পৰ্কত মাননীয় সদস্যগৰাকীক আৰু সদনক জনাব বিচাৰিছোঁ যে বেচৰকাৰী সদস্যৰ বিধেয়কৰ জৰিয়তে যিকোনো উদ্যোগত ঘটা দুৰ্ঘটনাৰ ফলত ক্ষতিগ্ৰস্ত হ'ব পৰা সাধাৰণ ৰাইজৰ জীৱন আৰু সম্পত্তিৰ ক্ষতিপূৰণৰ বাবে বীমা বাধ্যতামূলক কৰিব বিচাৰিছে। উপৰোক্ত দি পাব্লিক প্ৰপাৰ্টিজ ইঞ্চুৰেঞ্চ বিল 2020 বিধেয়কখন পৰীক্ষা কৰি দেখা গ'ল যে ইয়াৰ সন্নিৱিষ্ট ধাৰাসমূহ বিষয় সম্পূৰ্ণকৈ প্ৰতিফলিত হোৱা নাই। উদাহৰণস্বৰূপে ইয়াত উল্লেখ কৰা হাই ৰিস্ক উদ্যোগসমূহ চিনাক্তকৰণ হোৱা নাই। একেদৰে উক্ত বিধেয়কখনৰ হাই ৰিস্ক উদ্যোগসমূহৰ মালিকসকলে বাধ্যতামূলকভাৱে যে দুৰ্ঘটনাৰ ফলত ক্ষতিগ্ৰস্ত হ'ব পৰা সাধাৰণ লোকৰ জীৱন আৰু সম্পত্তিৰ ক্ষতিপূৰণ দিবৰ বাবে বীমা কৰিবই লাগিব, এইটো উল্লেখ নাই। ক্ষতিগ্ৰস্ত লোকে কিদৰে বীমাৰ জৰিয়তে ক্ষতিপূৰণ লাভ কৰিব, তাৰ প্ৰক্ৰিয়া আৰু কাৰ্যপ্ৰণালী প্ৰচেছ এণ্ড মেকানিজিম সেয়াও এই বিধেয়কত স্পষ্টভাৱে উল্লেখ নাই। ক্ষতিগ্ৰস্ত লোকৰ চিনাক্তকৰণ আৰু ক্ষতিপূৰণৰ পৰিমাণ কোনজন কৰ্তৃপক্ষই মানে কম্পিটেণ্ট অথৰিটি নিৰ্ধাৰণ কৰিব, সেইটো উল্লেখ সম্পূৰ্ণভাৱে নাই। এই বিধেয়কখনৰ বাধ্যতামূলক ধাৰাসমূহৰ ভংগ কৰাৰ ক্ষেত্ৰত কি শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব, এই বিষয়ে উল্লেখ নাই। এই ক্ষেত্ৰত সদনক জনোৱা হয় যে এই বিষয়বস্তু সন্দৰ্ভত ইতিমধ্যে এখন কেন্দ্ৰীয় আইন দি লাইবিলিটি
ইঞ্চুৰেঞ্চ এক্ট 1991 ইতিমধ্যে লাগু হৈ আছে আৰু ইয়াৰ জৰিয়তে সাধাৰণ ৰাইজে উদ্যোগসমূহৰ যিকোনো দুৰ্ঘটনাৰ ফলত জীৱন আৰু সম্পত্তিৰ ক্ষতিপূৰণৰ বাবে বীমাৰ জৰিয়তে অনুদান লাভ কৰিব। গতিকে এনেকুৱা এখন নতুন আইন বিধানসভাই এই মুহূৰ্তত অনুমোদন জনোৱাৰ প্ৰয়োজন আছে বুলি আমি ভাবা নাই আৰু সেইকাৰণে এই আইনখন গ্ৰহণ নকৰিবৰ বাবে মই সদনক আহ্বান জনাম। ধন্যবাদ। কিবা আছে আৰু কিবা ক'ব? অধ্যক্ষ মহোদয়, যিখিনি এই লাইবিলিটিজ এক্টত বীমাৰ কথা কৈছে, বীমাটো ব্যক্তিগত হিতাধিসকলে কৰিব লাগিব নে সেই কোম্পানীয়ে কৰিব? মই কোম্পানীয়ে কৰি দিয়াটো বিচাৰিছোঁ যাতে আমাৰ সকলো বাচি থাকিব পাৰে। আৰু বহুত মানুহৰ পইচাই নাই নিজৰ, তেওঁলোকে কেনেকৈ ইঞ্চুৰেঞ্চ কৰিব? ইঞ্চুৰেঞ্চৰ কথা ভাবিবই নোৱাৰে, যিহেতু মই কৈছোঁ 87% মানুহৰ ইঞ্চুৰেঞ্চ নাই কাৰণে আউট অফ পকেট মানি দি তেওঁলোকে চিকিৎসা কৰিব লগা হয় বুলি এছ'চিয়েমৰ এটা সমীক্ষাত ওলাইছে, যোৱা বছৰৰ সমীক্ষাত, আৰু নৰ্থ ইষ্টৰ কাৰণে এইটো বিশেষকৈ প্ৰযোজ্য। সেই গতিকে মোৰ যিখিনি আশা আছে, এই আশাখিনি দূৰ কৰি চৰকাৰে এনেকুৱা এখন বিল আনিব নেকি যাৰ ফলত আমাৰ জনগণৰ নিৰাপত্তা হ'ব? এই বিষয়ত মই আৰু স্পষ্টীকৰণ বিচাৰিছোঁ। মন্ত্ৰী মহোদয়, আমি ইতিমধ্যে কৈছোঁ যে দি লাইবিলিটি ইঞ্চুৰেঞ্চ এক্ট 1991 বিধেয়কখন প্ৰচলিত হৈ আছে। গতিকে উক্ত কথাখিনি ইয়াত আহি আছে। তাৰ কাৰণে এই মুহূৰ্তত এনেকুৱা এখন নতুন আইন আমি বিচৰা নাই। মই এতিয়া দি পাব্লিক প্ৰপাৰ্টিজ ইঞ্চুৰেঞ্চ বিল 2022 প্ৰস্তাৱটো বিবেচনাৰ বাবে কি হৈ গ'ল কিবাটো? সেইটো ন কোনটো কিবা দাঙি ধৰিলোঁ। মই এতিয়া দ্য পাব্লিক প্ৰপাৰ্টিজ ইঞ্চুৰেঞ্চ বিল 2022 পাৰিত কৰিবলৈ লোৱা হ'ল। তো প্ৰশ্নটো হ'ল দ্য পাব্লিক প্ৰপাৰ্টিজ ইঞ্চুৰেঞ্চ বিল 2022 বিধেয়কখন পাৰিতকৰণৰ বাবে লোৱা হওক। যিসকল মাননীয় সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ নহয় আৰু সপক্ষে প্ৰস্তাৱটো নাকচ হ'ল, বিধেয়কখনৰ নাকচ হ'ল। এতিয়া আইটেম নম্বৰ 6, শ্ৰীযুত আমিনুল ইছলাম জ্যেষ্ঠ মাননীয় সদস্য ডাঙৰীয়াক দ্য আছাম পঞ্চায়ত এমেণ্ডমেণ্ট বিল 2022 বিধেয়কখন বিবেচনাৰ বাবে উত্থাপন কৰিবলৈ অনুৰোধ জনালোঁ। মাননীয় অধ্যক্ষ মহোদয়, আপোনাৰ অনুমতি সাপেক্ষে মই দ্য আছাম পঞ্চায়ত এমেণ্ডমেণ্ট বিল 2022 বিধেয়কখন বিবেচনাৰ বাবে সদনত উত্থাপন কৰিব বিচাৰিছোঁ। বিধেয়কখন বিবেচনাৰ বাবে লোৱা হ'ল। এতিয়া প্ৰথম আপুনি বিধেয়কখনৰ ওপৰত বক্তব্য ৰাখক। The Honorable Speaker, sir, I beg to move two amendments in the Principal Act, the Assam Panchayat Act in 1994, and the objectives of the Act is to the proposed Assam Panchayat Amendment Bill seeks to amend the relevant sections for the Assam Panchayat Act 1994 pertaining to establishment and constitution of Gaon Panchayat. In the Principal Act, the provision is there that a Gaon Panchayat shall be established with population not less than 6,000 and not more than 10,000 of population. Similarly, it seems to be a huge gap for proper distribution of fund and ensure equal development
the gap of population should be minimized. On the other hand, most of the Gaon Panchayats have crossed the upper limit of population as mentioned in the Principal Act during the period of last 27 years. Therefore, an amendment is required to cope up with the situation. The president of a Gaon Panchayat is directly elected by the voters of the constituencies of the Gaon Panchayat. But according to the Principal Act, 10 number of elected members of the Gaon Panchayat can move no confidence motion and remove the president from his office, though the president has not been elected from among the members. So, the relevant sections should be amended for election of the president of a Gaon Panchayat from amongst the elected members, not directly by the voters of the Gaon Panchayat constituencies. It is also noticed that many competent and honest candidates are not elected for not being nominated by a political party in Panchayat election. Therefore, the proposed amendment Bill 6 to amend relevant section for conducting Gaon Panchayat election without any symbol of political party. Honorable Sir, I want to back amendment of section 5 in the Principal Act, in section 5, in subsection 1 for the word 6 appearing in between the words then and 1000. In the 6th line, the word 9 shall be substituted. In the 7th line for the word 10 appearing in between the words then, the 1000 and 1000, the word 11 shall be substituted. আৰু এইটো এইকাৰণে বিচৰা হৈছে যে যেটো প্ৰিন্সিপাল এক্ট 1994 ৰ পঞ্চায়ত এক্টত প্ৰিন্সিপাল এক্টত আছে যে এখন গাঁও পঞ্চায়তত মিনিমাম 6000 আৰু ম্যাক্সিমাম 10000 পপুলেশন থাকা মানুহেৰে এখন গাঁও পঞ্চায়ত গঠিত হ'ব। তাৰ পিছত যদিও 2000 চনত এই পঞ্চায়ত এক্টটো এমেন্ড কৰি পেলাই মিনিমাম আৰু ম্যাক্সিমাম নাম্বাৰ অফ পপুলেশনটো এক্সেম কৰি দিয়া হৈছে যে এটা আৰু কোনো বাৰ নাই, ম্যাক্সিমাম 25000 হোক 30000 হোক গাঁও পঞ্চায়ত হ'ব পাৰে, মিনিমাম 6000তকৈ কম হোক 2000 হোক গাঁও পঞ্চায়ত হ'ব পাৰে। এইটো এটা হিউজ গেপ দেখা গৈছে। মাননীয় অধ্যক্ষ মহোদয়, মই দেখিছো মোৰ সমষ্টিটো এখন গাঁও পঞ্চায়ত আছে 4000 ভোটাৰ, আৰু এখন গাঁও পঞ্চায়ত আছে য'ত 25000তকৈ বেছি পপুলেশ্যন। কেতিয়াবা হয় কি ফাণ্ড ডিষ্ট্ৰিবিউশ্যন কৰোঁতে মানে পঞ্চায়তৰ কোটাত ইকুৱেলি যেতিয়া ডিষ্ট্ৰিবিউট কৰা হয় তেতিয়া সেই য'ত কম জনসংখ্যা আছে তেওঁলোকে ফাণ্ডটো তেওঁলোকৰ কাৰণে ফাণ্ডটো যথেষ্ট হয়, তেওঁলোকে ভাল কাম তেওঁলোকৰ জনসংখ্যা অনুপাতে পায়। আৰু য'ত জনসংখ্যা 25000 আছে তাত যিটো ফাণ্ড এলোকেশ্যন হয় তাত জনসংখ্যা অনুপাতে যথেষ্ট কম হৈ যায়। গতিকে ইয়াত এটা ডিছক্ৰিমিনেশ্যন আমাৰ চকুত পৰিছে। গতিকে আমি ভাবোঁ যে যদিও 2000 চনত পঞ্চায়ত এক্ট 1994টো এমেণ্ড কৰা হৈছিল, এতিয়া পুনৰ ইয়াত এমেণ্ডমেণ্ট কৰি আমি যে 6000ৰ পৰা 9000 ইয়াৰ ভিতৰত যাতে এটা বেছি গেপ নাথাকে আমি এমেণ্ডমেণ্টটো আনিব বিচাৰিছোঁ যে প্ৰত্যেক পঞ্চায়তটো 6000ৰ পৰা 9000 পপুলেশ্যনৰ ভিতৰত হ'ব লাগে। আৰু যিবিলাক পঞ্চায়তত ইতিমধ্যে 9000 10000তকৈ বহুত ওপৰত গুচি গৈছে, 20-25,000লৈকে পপুলেশ্যন এটা পঞ্চায়তত আহি গৈছে, সেইবিলাক আকৌ ডিলিমিটেশ্যন কৰা হোক এই এমেণ্ডমেণ্টটো গ্ৰহণ কৰি। মই ভাবোঁ যদি যুক্তিসংগত হয় আজি পবিত্ৰ সদনে এই এমেণ্ডমেণ্টটো গ্ৰহণ কৰিব যাতে পঞ্চায়তটো ডিলিমিটেশ্যন কৰিব পৰা যায়। তাৰ পিছত মই আৰু এটা এমেণ্ডমেণ্ট আনিছোঁ ছেকশ্যন 6ত, আৰু সেই এমেণ্ডমেণ্টটো হ'ল ইন দ্য প্ৰিন্সিপাল এক্ট ইন ছেকশ্যন 6 ইন ছাবছেকশ্যন 1A in the first line in between the words 10 and members the group of words to 15 shall be inserted, and after the existing para a new proviso shall be inserted, namely provided that no candidate shall contest in the election with the symbol of any political party. গতিকে ইয়াত যেহেতু ইয়াত এটা কথা মুখ্যমন্ত্ৰী মহোদয় বাৰে বাৰে কৈ আছে যে পঞ্চায়ত আৰু আমাৰ মিউনিচিপালিটি লোকেল বডিৰ ইলেকশ্যনবিলাকত পলিটিকেল চিম্বলত খেলাৰ কাৰণে মানে হয় কি বহুত সময়ত পলিটিকেল পাৰ্টিবিলাকৰো এটা বাধ্যবাধকতা থাকে যে তেওঁলোকৰ কোনোবা এজনে দলত যথেষ্ট কষ্ট কৰে বা টকা ব্যয় কৰে,
গতিকে তেওঁক টিকেটটো দিব লাগে হয়তো মানুহজন দুৰ্নীতি পৰায়ণ হয় যদিও দলে উপেক্ষা কৰিব নোৱাৰে বহুত সময়ত বহুত এনে ধৰণৰ ইনোসেন্ট মানুহ থাকে যিসকল সমাজপ্ৰেমী সঁচা অৰ্থত সমাজ দৰদী কিন্তু তেওঁলোক পলিটিক্যাল পাৰ্টিত তেওঁৰ সাৰ্ভিসটো কম হোৱাৰ কাৰণে তেওঁক পাৰ্টিয়ে হয়তো কনসিডাৰ কৰিব নোৱাৰে যাৰ কাৰণে বহুত সময়ত হক আৰু নিকা ভাৱমূৰ্তিৰ লোকসকল পলিটিক্যাল সিম্বল নোহোৱাৰ কাৰণে তেওঁ ইলেক্ট হ'ব নোৱাৰে আৰু যোনে পলিটিক্যাল সিম্বল পায় তেওঁৰ পাৰ্টিৰ সাপোৰ্টাৰ সকলে তেওঁক ভোট দিবলৈ বাধ্য যদিও মানুহজন দুৰ্নীতিমুক্ত নহয় বা নিকা নহয় গতিকে এই কথাটো মুখ্যমন্ত্ৰী মহোদয় কোন সেন্সত কি কৈছে নাজানো এই কথাটো আমি সদনৰ বিবেচনাৰ কাৰণে এৰি দিলো সদনে যি বিবেচনা কৰে তাৰ পিছত আৰু এটা কথা আৰু এটা আমি এমেন্ডমেন্ট আনিব বিচাৰিছো ইন দ্য Principal Act in Section 6 in subsection 1 for the clause B, the following shall be substituted, namely B, when the Gao Panchayat is constituted under this section, the Deputy Commissioner or an officer authorized by the Deputy Commissioner for this purpose shall call a meeting of the Gao Panchayat, which shall be hereinafter called the first meeting of the Gao Panchayat, for election of a president as well as a vice president from amongst the members in the manner prescribed. আৰু এই কথাটো আমি এই কাৰণেই বিচাৰিছো অধ্যক্ষ মহোদয় এইটো অসমতহে চলি আছে আমি দেখিছো উৰিষ্যা পশ্চিমবংগ উত্তৰ প্ৰদেশ অন্যান্য কিছুমান ৰাজ্যত নাই তাত ডাইৰেক্টলি মেম্বাৰবিলাক ইলেক্ট হয় মেম্বাৰক ইলেক্ট কৰে ৰাইজে আৰু ফ্ৰম এমং দ্য মেম্বাৰ্ছ প্ৰেচিডেণ্টজন মেম্বাৰসকলে ইলেক্ট কৰে যেনেকৈ আঞ্চলিক পঞ্চায়তৰ চেয়াৰমেনজনক ৰাইজে নিৰ্বাচিত কৰে আঞ্চলিক পঞ্চায়তৰ মেম্বাৰসকলক ৰাইজে নিৰ্বাচিত কৰে তাৰপিছত সেই মেম্বাৰসকলে বহি তেওঁলোকৰ চেয়াৰমেন আৰু ভাইচ চেয়াৰমেনজনক ইলেক্ট কৰে ঠিক সেইদৰে জিলা পৰিষদৰ চেয়াৰমেনজনক ৰাইজে নিৰ্বাচিত নকৰে জিলা পৰিষদৰ মেম্বাৰসকলক ৰাইজে নিৰ্বাচিত কৰি দিয়ে তাৰপিছত জিলা পৰিষদৰ মেম্বাৰসকলে বহি তেওঁলোকৰ মাজৰ পৰা কাৰোবাক চেয়াৰমেন কাৰোবাক ভাইচ চেয়াৰমেন নিৰ্বাচিত কৰে কিন্তু পঞ্চায়তৰ ক্ষেত্ৰত হয় কি গাঁও পঞ্চায়তৰ প্ৰেচিডেণ্টজনক ডাইৰেক্টলি ৰাইজে নিৰ্বাচিত কৰে কিন্তু প্ৰেচিডেণ্টজনে যদি কিবা দুৰ্নীতি কৰে বা তেওঁৰ বিৰুদ্ধে কিবা যদি অভিযোগ হয় তেওঁক আকৌ তেওঁৰ বিৰুদ্ধে অনাস্থা আনে মেম্বাৰসকলে এইটো আচলতে আইনটো খাপ খোৱা নাই অধ্যক্ষ মহোদয় কাৰণ যদি মেম্বাৰসকলে তেওঁলোকৰ মাজৰ পৰা প্ৰেচিডেণ্ট নিৰ্বাচিত কৰে তেতিয়াহে মেম্বাৰসকলে অনাস্থাটো আনিব পাৰিব যেতিয়া মেম্বাৰসকলে তেওঁলোকে প্ৰেচিডেণ্টক নিৰ্বাচিত কৰা নাই ৰাইজে নিৰ্বাচিত কৰিছে এই ক্ষেত্ৰত মেম্বাৰসকলে অনাস্থা আনাটো তেওঁলোকৰ আচলতে অথৰিটি নাই এইটো এটা ডিফেক্ট থাকি গ'ল আমাৰ আগৰ আইনত গতিকে মেম্বাৰসকলে তেতিয়াই অনাস্থা আনিব পাৰিব যেতিয়া মেম্বাৰসকলে তেওঁলোকৰ মাজৰ পৰা কোনো এজন মেম্বাৰক প্ৰেচিডেণ্ট বনাব যেনেকৈ এপি আৰু জিলা পৰিষদত মিউনিচিপালিটিত টাউন কমিটিত যেনেকৈ হয় গতিকে ইয়াত এই আইনৰ যে এই বিসংগতিটো দূৰ কৰাৰ কাৰণে মই এমেণ্ডমেণ্টটো আনিছো মাননীয় অধ্যক্ষ মহোদয় যে ইয়াত আইদাৰ প্ৰেচিডেণ্টজন মেম্বাৰসকলৰ মাজৰ পৰা হ'ব লাগিব মেম্বাৰসকলে ইলেক্ট কৰিব যেনেকৈ এপিত আৰু জিলা পৰিষদত হয় নহ'লে ৰাইজে যদি প্ৰেচিডেণ্টজন নিৰ্বাচিত কৰে তেনেহ'লে মেম্বাৰসকলে তেওঁৰ ওপৰত অনাস্থা আনিব নোৱাৰে মানে এই আইনটো সংশোধন কৰিব লাগে আৰু এটা কথা হ'ল ইয়াত আৰু এটা লগতে আমি এমেণ্ডমেণ্ট আনিছো ইন দ্য প্ৰিন্সিপাল এক্ট ইন সেকশন 6 সাবসেকশন 3 শ্যাল বি ডিলিটেড ইয়াত আছিল কি যে মানে 10 জনলৈকে লিমিট আছে মানে এটা পঞ্চায়তত 10টাই ওয়ার্ড থাকিব আৰু 10 জনেই ওয়ার্ড মেম্বাৰ আহিব পাৰিব আমি দেখিছো পশ্চিমবংগত উৰিষ্যাত কৰ্ণাটকত অন্যান্য কিছুমান ৰাজ্যত যদি গাঁও পঞ্চায়তত ভোটাৰ অলপ বেছি কোনো পঞ্চায়তত 12 জন 13 জন 15 জনলৈকে মেম্বাৰ ইলেক্ট হৈ আহে কোনো পঞ্চায়তত 10 জন আহে কোনো পঞ্চায়তত 11 জন আহে গতিকে ইয়াত আমাৰ ইয়াত সিস্টেমটো হ'ল কি যদি ইয়াত পপুলেশ্যন 4000 আছে তাৰ পৰাও 10 জন মেম্বাৰ যদি 25000 আছে পপুলেশ্যন তাৰ পৰাও 10 জন মেম্বাৰ গতিকে এই কথাটো আমি অমিট কৰিব বিচাৰিছো আমাৰ কথাটো হ'ল যদি গাঁও পঞ্চায়তটো ডাঙৰ পপুলেশ্যনটো বেছি তেনেহ'লে তাৰ পৰা 15 জন মেম্বাৰ আহক মানে ৰিচিডিউল কৰা হওক ৱাৰ্ডবিলাক আৰু যদি ভোটাৰ কম তেনেহ'লে 10 জন আহক গতিকে এই কথাটো অলপ ফ্লেক্সিবল হ'ব লাগে আৰু মেইন কথাটো হ'ল যদিহে এই সিস্টেমটো ৰাখা হয় যে মেম্বাৰসকলে অনাস্থা দি পেলাই প্ৰেচিডেণ্টজনক পদচ্যুত কৰিব পাৰে তেনেহ'লে মেম্বাৰ ডাইৰেক্টলি ইলেক্ট হওক মেম্বাৰসকলৰ মাজৰ পৰা চেয়াৰমেনজন মেম্বাৰসকলে ইলেক্ট কৰক এইটো কৰিব লাগে নহ'লে এইটো আইনৰ এটা বিসংগতি ধৰা পৰে গতিকে এই আইনৰ যিখিনি বিসংগতি আছিল অন গ্ৰেটাৰ পাব্লিক ইণ্টাৰেষ্ট
আৰু প্ৰত্যেক পঞ্চায়তৰ স্মুথলি যাতে ফাংচনিং কৰিব পাৰে, পঞ্চায়তী ৰাজ ব্যৱস্থাটো যাতে সাৰ্থক হয়, সেইকাৰণে আমি আমাৰ দলৰ ফালৰ পৰা চিন্তা কৰি এইকেইটা এমেণ্ডমেণ্ট আনিছোঁ। অধ্যক্ষ মহোদয়, আপোনাৰ জৰিয়তে মই সদনক অনুৰোধ জনাম যাতে সদনে এই এমেণ্ডমেণ্ট কেইটা একচেপ্ট কৰি পেলাই পঞ্চায়তী ৰাজ ব্যৱস্থাটোক মহাত্মা গান্ধীৰ সপোনৰ পঞ্চায়তী ৰাজ ব্যৱস্থাটোক যাতে সাৰ্থক কৰাৰ ক্ষেত্ৰত সদনে এটা উল্লেখযোগ্য ভূমিকা ল'ব বুলি আপোনাৰ জৰিয়তে অনুৰোধ জনাই মই বক্তব্য সামৰিছোঁ। ধন্যবাদ। ধন্যবাদ। ক'ব চবে পাৰে পাৰ্টিচিপেট কৰিবলৈ। স্যাৰ, যিকেইটা এমেণ্ডমেণ্টেৰ কথা ক'লে আমাৰ অনাৰেবল MLA, লজিকেলি ঠিকে আছে। মই দুইটা এটা ক'ব বিচাৰিছিলোঁ, আমাৰ অনাৰেবল মেম্বাৰে এইটো কৈ দিলে আৰু যে ডিৰেক্টলি প্ৰেচিডেণ্ট যিটো নিৰ্বাচিত হয় সেইটো কৈ দিলে। ছেকেণ্ডলি মই এটা কথা ক'ব বিচাৰিছিলোঁ, লাষ্ট যিটো এমেণ্ডমেণ্ট যিটো হৈছে অধ্যক্ষ মহোদয়, তাতে এটা কথা আছিলে, গাঁও পঞ্চায়ত প্ৰেচিডেণ্টৰজন হৈছে মেট্ৰিক পাছ, অৰ্থাৎ HSLC পাছ হ'ব লাগে। মেম্বাৰ যিজন তেওঁ 8 পাছ। এতিয়া কথাটো যে অনাস্থা হয় তেতিয়া চাগে প্ৰেচিডেণ্টজন হেৰি হৈ গ'ল, তেওঁ অনাস্থাত তেওঁৰ মানে তেওঁক হেৰি কৰা হ'ল। এতিয়া কথা হৈছে মেম্বাৰৰ পৰা যেতিয়া প্ৰেচিডেণ্ট হ'ব, প্ৰেচিডেণ্টজন আকৌ 8 পাছ হৈ যায়। এইটোৰ মাজত এটা খেলি মেলি হৈ গ'ল। এটা আমি চাগে গম পাইছে প্ৰেচিডেণ্টজন মেট্ৰিক পাছ হ'ব লাগে, আপোনাৰ আইনমতে ঠিকে আছে। এতিয়া মেম্বাৰজন 8 পাছ, এতিয়া প্ৰেচিডেণ্টজন অনাস্থাক যেতিয়া তাক আঁতৰাই দেওয়া হ'ব, তেতিয়া মেম্বাৰজন যেতিয়া হ'ব তেতিয়া আকৌ 8 পাছ হৈ যাব। সেইটো কাৰণে এইটো আইনটো ঠিক কৰিব লাগে। মই মন্ত্ৰী মহোদয়ক মই অনুৰোধ কৰিম এই আইনটো অকণমান ঠিক কৰিব লাগে। আৰু ছেকেণ্ডলি এটা বস্তু যে আমাৰ মিউনিচিপালিটিত আমাৰ MLA বিলাক এক্স অফিচিঅ মেম্বাৰ হয়। প্ৰত্যেকটা মিউনিচিপালিটিত আমি এক্স অফিচিঅ মেম্বাৰ হওঁ। আমাৰ হেৰিয়াৰ ক্ষেত্ৰত জিলা পৰিষদৰ ক্ষেত্ৰত যাতে আমাৰ MLA বিলাক যাতে এক্স অফিচিঅ মেম্বাৰ হয়, তেনেহ'লে মই ভাবোঁ যে আমাৰ গণতন্ত্ৰখন আৰু সুদৃঢ় হ'ব। আৰু আমি আইন প্ৰণয়ন কৰি থাকোঁ, আৰু আমাৰ যদি এইটো কণ্ট্ৰিবিউশ্যন থাকে তেনেহ'লে মই ভাবোঁ আমাৰ ভাল হ'ব। আমি হয়তো আৰু ভালকৈ জিলা পৰিষদ বা এইখিনি বস্তুত আমি ভালকৈ পাৰ্টিচিপেট কৰিব পাৰি। সেইটো কাৰণে এই দুইটা বস্তু মই সংযোজন কৰিলোঁ মন্ত্ৰী মহোদয়। মাননীয় অধ্যক্ষ মহোদয়, এখেতৰ যিটো প্ৰস্তাৱ, আমি বিধায়কসকলৰ অনাস্থাৰ কোনো ছিষ্টেম নাই। MP নিৰ্বাচিত হয় পাব্লিকৰ ভোটত, অনাস্থাৰ কোনো ছিষ্টেম ইয়াতে নাই। আঞ্চলিক সদস্যজনৰো অনাস্থাৰ কোনো ছিষ্টেম নাই। জিলা পৰিষদৰ সদস্যজনো নিৰ্বাচিত হয়, তাতেও অনাস্থাৰ কোনো ছিষ্টেম নাই। মাজত গৈ পঞ্চায়তৰ প্ৰেচিডেণ্টজনৰ অনাস্থাৰ যিটো ছিষ্টেম, ইয়াৰ কাৰণে গোটেই অসমত এনেকুৱা হৈছে, আমি সমষ্টিবিলাকত আমি লক্ষ্য কৰোঁ, যদি পঞ্চায়তজনে বেয়া কাম কৰিছে, কৰাপশ্যন কৰিছে, ৰিজনত এইবিলাক লিখে ঠিকেই। অনেক জায়গাত দেখা যায় ভাগ বতৰাৰ কাৰণেহে প্ৰেচিডেণ্টজন ভাল কাম কৰাৰ কাৰণেও হয়তো তেখেতৰ বিৰুদ্ধে মেম্বাৰ একত্ৰিত হৈছে আৰু অনাস্থা দিছে। কাৰণ মেম্বাৰৰ সেই মনৰ আশাটো পূৰণ কৰা নাই। সব প্ৰেচিডেণ্ট যে ভাল, মই সেইটোও কোৱা নাই, কিন্তু বহুত জায়গাত এনেকুৱা দেখা যায়। গতিকে মই ইয়াত মানে এইটো পৰামৰ্শ ৰাখিব বিচাৰিছোঁ, যেনেকুৱা MLA, MP, আঞ্চলিক সদস্য, জিলা পৰিষদৰ অনাস্থাৰ কোনো ছিষ্টেম নাই। পঞ্চায়তৰ প্ৰেচিডেণ্টৰ মেটাৰতো এমেণ্ড কৰি হ'লেও ঠিক তেনেকুৱা যদি আমি বনাওঁ, তেতিয়া পঞ্চায়তৰ কামখিনি স্মুথলি হ'ব। আদাৰৱাইজ বহুত ভাল মানুহ এতিয়া ইলেকশ্যন খেলাৰ তেখেতসকলে মন নেমেলে যে এই অনাস্থাৰ নাটক গোটেই বছৰ হৈ থাকিব। গতিকে যদি এইটো বিবেচনা কৰিব পাৰে যে অনাস্থা এমেণ্ড টু এমেণ্ড কৰি আপোনাৰ পঞ্চায়ততো এই অনাস্থাৰ ছিষ্টেমটো থাকিব নালাগে, যিহেতু ডাইৰেক্টলি নিৰ্বাচিত। আপোনাৰ ছাপোৰ্ট আছে নে নাই বিলখনত? বিলখনত আপোনাৰ ছাপোৰ্ট আছে নে নাই? মানে সেইবোৰক মেনশ্যন কৰি যাব যে নতুন বিষয় ইয়াত নাহিব। যিটো বিল ইয়াত ইন্ট্ৰডাকশ্যন কৰা হৈছে, এই বিলৰ যিখিনি ক্লজ দিছে ইয়াৰ ওপৰতে হ'ব মানে। আৰু যে এমেণ্ডমেণ্ট দিলে সেইটো এমেণ্ডমেণ্ট কৰি পেলাই আৰু দিব পাৰে নিজৰ মাজত। তো ভাষণ ৰাখোঁতে এইটো কথাও কৈ যাব, এক্সিষ্টিং যিটো ইন্ট্ৰডিউচ হৈ থকা বিল, এই পইণ্টবিলাকৰ ওপৰতে। মাননীয় অধ্যক্ষ মহোদয়, আমি দেখিছোঁ যে 1994 যিটো আসাম পঞ্চায়ত এক্ট, ইয়াত বহুখিনি বিসংগতি আছে। ইয়াৰ আগতো কেইবাবাৰো উল্লেখ কৰা হৈছিল। বেচিকেলি প্ৰেচিডেণ্টজনৰ কথা যিটো কথা আহিছে, এই প্ৰেচিডেণ্টজনৰ নিৰ্বাচিত হয় পাব্লিক ভোটত। ডাইৰেক্টলি ইন দ্য নেম অফ প্ৰেচিডেণ্ট হি ইলেক্টেড হয় ফৰ দ্য পাব্লিক ভোট। পাব্লিক ভোটত এজন হোৱাৰ কাৰণে members is not elected by the president. President is not elected by the members. Members are directly elected by the public, the common voters. How he disqualified, কেনেকৈ তেখেতক ডিছকুৱালিফাই কৰিব পাৰে বা তেখেতক অনাস্থা আনিব পাৰে, নো কনফিডেন্স আনিব পাৰে। পাব্লিক ভোটত জিকা এজন মানুহক বেলেগ এজন পাব্লিক সি তাক নিৰ্বাচিত নকৰে প্ৰেচিডেণ্ট হিচাপে, এইখিনিক
মানে সংশোধন কৰিবৰ কাৰণে যিটো ব্যৱস্থা আনিছে মই ক'ম যে এইটো অত্যন্ত গুৰুত্বপূৰ্ণ নহ'লে প্ৰতিজন মানে প্ৰেচিডেণ্টে নিজে ইলেকশ্যন খেলিছে পাব্লিক ভোটত কিন্তু তাৰ মেম্বাৰসকলৰ ওচৰত দায়বদ্ধ থাকে পাব্লিকৰ ওচৰত দায়বদ্ধ থকাতকে মেম্বাৰৰ ওচৰত বেছি দায়বদ্ধ থাকে মেম্বাৰসকলক ছেটিছফাই কৰিবলৈ যাওঁতে পাব্লিকৰ যিখিনি কাম সেইখিনি প্ৰপাৰলি নহয় এইখিনি ডিষ্টাৰ্ব হয় এইটো অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় এইটো ব্যৱস্থা কৰিব লাগে এইখিনি কাৰণে মই এই বিলৰ এইটোখিনি সমৰ্থন কৰিছোঁ কিন্তু দ্বিতীয় এটা কথা ইয়াত আছে সেইখিনি কথা যে নো কনফিডেন্স মোশন শ্যাল কন্টেস্ট নহয় amendment of the section 6 the no confidence shall contest in the election within the symbol of the political party যিটো কথা কোৱা হৈছে ইয়াত যে পলিটিকেল পাৰ্টিৰ চিম্বলটো ইউজ কৰিব নালাগে মই ভাবোঁ যেহেতু আমাৰ পাৰ্লামেণ্টাৰী এটা চিষ্টেম ছেকেণ্ড আমাৰ এছেম্বলি এটা চিষ্টেম আৰু থাৰ্ড যিটো কেটাগৰী আমাৰ পঞ্চায়ত থ্ৰী-টায়াৰ যিটো পঞ্চায়ত চিষ্টেম এই পঞ্চায়ত চিষ্টেমটো মোৰ ব্যক্তিগত যিখিনি কথা ইয়াত পলিটিকেল পাৰ্টিটো থাকিব লাগে পলিটিকেল পাৰ্টি চিম্বলটো থাকিব লাগে এইখিনি মোৰ এটা কথা যে এইটো পলিটিকেল পাৰ্টি নাথাকিলে তাত আৰু বেচা কিনাৰ সম্ভাৱনাটো বাঢ়ি যাব তেতিয়াহ'লে যাৰ পইচা আছে তেখেতেই প্ৰেচিডেণ্ট হ'ব তেখেতেই জিলা পৰিষদ হ'ব পলিটিকেল পাৰ্টিৰ জৰিয়তে এটা বাইণ্ডিং যদিও তাত এণ্টি ডিফেকশ্যন নাই যদিও তাত এণ্টি ডিফেকশ্যনৰ জৰিয়তে আমি কাকো বাধ্য কৰাব নোৱাৰোঁ যে তোমালোকে কনফাইন থাকিব লাগিব কিন্তু কমচে কম পাৰ্টিৰ ওচৰত দায়বদ্ধ থাকিব লাগিব যে এইখিনি আমাৰ সদস্যখিনিয়ে আমাৰ জিলা পৰিষদ বনাব নহ'লে আমাৰ এপি মেম্বাৰবিলাকে আমাৰ এপি প্ৰেচিডেণ্ট বনাব এইটো যদি নাথাকে তেতিয়াহ'লে আমাৰ কিন্তু যাৰ পইচা আছে এডুকেশ্যন থাকক চাহে নাথাকক তেখেতৰ ক্ষমতা এই কেপাবিলিটি থাকক চাহে নাথাকক তেখেতে সকলোৱে পাৰ্চেছ কৰি এই বডিবিলাক বনোৱাৰ চেষ্টা কৰিব সেইকাৰণে মোৰ ব্যক্তিগত কথা হ'ল যে আমাৰ এই প্ৰস্তাৱৰ এইখিনি মই সংশোধন বিচাৰিছোঁ যে আমাৰ পলিটিকেল পাৰ্টিৰ এফিলিয়েশ্যনটো পলিটিকেল পাৰ্টিৰ যিটো ৰিকগনিশ্যন এইটো থাকিব লাগে এইটো ব্যক্তিগত ধন্যবাদ নন্দিতা দাস মাননীয় অধ্যক্ষ মহোদয় পঞ্চায়তৰ যিটো আইন আমাৰ সন্মানীয় এমএলএ আমিনুল ইছলাম ডাঙৰীয়াই উত্থাপন কৰিছে মই সমৰ্থন কৰিছোঁ তেওঁৰ পইণ্টকেইটা লগতে এটা কথা অৱগত কৰিব বিচাৰিছোঁ যে আমাৰ পঞ্চায়তৰ নিৰ্বাচনৰ পাছত আঞ্চলিক পঞ্চায়তৰ সভাপতি বা জিলা পৰিষদৰ ক্ষেত্ৰত এটা লটাৰী হয় ৰিজাৰ্ভেশ্যন হয় মহিলাৰ ক্ষেত্ৰত আৰু আমাৰ SC STৰ ক্ষেত্ৰত আৰু সেইমতে ইলেক্টেড কৰা হয় ক'ৰবাত হয়তো SC পদ এটা হৈছে SC মহিলা এগৰাকী কৰা হ'ল ক'ৰবাত ST পৰা হৈছে বা ST মহিলা বা পুৰুষক কৰা হ'ল এই ক্ষেত্ৰত দেখা গৈছে যে এগৰাকী SC মহিলা ইলেক্টেড হোৱাৰ পাছত সভানেত্ৰী হিচাপে আঞ্চলিক পঞ্চায়তত তেওঁ ইলেক্টেড হোৱাৰ পাছত সেই পদটোত যদি ইমিডিয়েটলি যদি অনাস্থা আহে সেই পদটোত যদি ইমিডিয়েটলি যদি অনাস্থা আহে তেতিয়াহ'লে সেই পদটোত এবলিশ কৰি দিয়া হয় তাৰমানে তাৰ যিটো ৰিজাৰ্ভেশ্যন থাকে SC ST সেইটো নোহোৱা কৰি দিয়া হয় সেইটো মোৰ ক্ষেত্ৰতে হৈছে অধ্যক্ষ মহোদয় তো সেইটো মোৰ ক্ষেত্ৰতে হৈছে তো এই বস্তুটো আকৌ ক'ৰবাত আকৌ এনেকুৱা হৈছে যে পদটো থাকি গৈছে এইটো এবলিশ হোৱা নাই সেই এটা দুৰ্বলতা আছে আইনখনৰ ক্ষেত্ৰত আৰু বাকী ধৰি লওক আমাৰ যিখিনি কথা তেখেতে কৈছে এইটো ভালেই কৈছে তেখেতে যে মেম্বাৰবোৰৰ মাজৰ পৰা আমাৰ যদি হৈ যায় প্ৰেচিডেণ্টটো তেতিয়া বহুত টকা পইচাৰ অপব্যয় নহ'ব মেম্বাৰবোৰৰ মাজৰ পৰা এটা মানে পদ নিৰ্বাচিত কৰা হ'ব মনোৰঞ্জন তালুকদাৰ এমেণ্ডমেণ্ট ইয়াতে আগবঢ়াইছে provided that no candidate shall contest in the election with the symbol of any political party. মই এই এমেণ্ডমেণ্টৰ বিৰুদ্ধে মোৰ স্পষ্ট বক্তব্য মই এইটো এমেণ্ডমেণ্টৰ বিৰুদ্ধে কাৰণ ডেম'ক্ৰেটিক ছিষ্টেমত পঞ্চায়তত পলিটিকেল পাৰ্টি চিম্বল লৈ নেখেলিব এইটো মই সমৰ্থন নকৰোঁ বাকী কথা বতৰা ডিলিমিটেশ্যনৰ কুৱেশ্যনটো নিশ্চিতভাৱে অৰিজিনেল এক্টত ব্যৱস্থা কৰিব লাগে ডিলিমিটেশ্যন কৰিব লাগে আৰু সামঞ্জস্য আনিব লাগে পপুলেশ্যনত কিন্তু মুভাৰে যিটো কথা কৈছে ফাণ্ড ডিষ্ট্ৰিবিউশ্যনৰ ক্ষেত্ৰত কম সংখ্যক জনসংখ্যা থকাবিলাকে লাভৱান্বিত হয় আৰু বেছি সংখ্যক জনগণে থকাটো বঞ্চিত হয় এইটো কথাও ঠিক নহয় কাৰণ ফাণ্ড ডিষ্ট্ৰিবিউশ্যনৰ ক্ষেত্ৰত পপুলেশ্যন পেটাৰ্ণৰ ওপৰতে পপুলেশ্যন লৈ পেলাই এই ফাণ্ডটো ডিষ্ট্ৰিবিউশ্যন হয় যাৰ বেছি সংখ্যা থাকে তেওঁলোকে বেছি ফাণ্ড পায় কম নাপায় এই কথাটো নিশ্চিতভাৱে মুভাৰৰ এই যিয়ে মুভ কৰিছে তেওঁৰ হয়তো এইটো কনচেপশ্যনটো নাই
বাকী অন্য ক্ষেত্ৰত যিবিলাক অসুবিধা আছে পঞ্চায়তত মেম্বাৰৰ সংখ্যা বৃদ্ধি কৰিব পাৰে নে নোৱাৰি নিশ্চিতভাৱে চিন্তা ভাৱনা কৰিব লাগে 10 মেম্বাৰ্ছ পঞ্চায়ত হৈ আছে ক'ৰবাত যদি ডাঙৰ পঞ্চায়ত হয় তাত মেম্বাৰৰ সংখ্যাটো হয়তো বৃদ্ধি কৰিব পাৰি অন্য ৰাজ্যতো এইটো কৰিছে সেইটো সম্পৰ্কত আমাৰ চিন্তা ভাৱনা কৰি পেলাই চৰকাৰী পক্ষৰ পৰা যদি এমেণ্ডমেণ্টবিলাক আনে পঞ্চায়তৰ এইবিলাকৰ ক্ষেত্ৰত ব্যৱস্থা এটা কৰিব লাগে এইটো মই ভাবোঁ আৰু নো কনফিডেন্স দিয়াৰ ক্ষেত্ৰত এইটো স্বাভাৱিকতে এটা কণ্ট্ৰাডিকশ্যন হৈ আছে কাৰণ ইলেক্টেড বাই পাব্লিক কিন্তু নো কনফিডেন্সত দিব পাৰে মেম্বাৰে এইটোৰ ক্ষেত্ৰত বহু ইলেক্টেড প্ৰেচিডেণ্ট বঞ্চিত হয় বা তেওঁ 10জন যেহেতু মানুহ 6জন লগ লাগি দিলে গণ্ডগোলটো হৈ যায় আৰু 6জন লগ লগাটো যথেষ্ট অসুবিধাও নহয় আৰু এই ক্ষেত্ৰত নিশ্চিতভাৱে এই কথাটোত অলপ চিন্তা ভাৱনা কৰাৰ প্ৰয়োজন আছে আৰু সেই হিচাপে চৰকাৰে নিজৰ বক্তব্য স্পষ্ট কৰি পেলাই পৰৱৰ্তী সময়ত যদি এই আইনখন তাৰ এমেণ্ডমেণ্টবিলাক প্ৰয়োজনীয় এমেণ্ডমেণ্টবিলাক আমি যদি এছেম্বলিত আলোচনা বিলোচনা কৰি গ্ৰহণ কৰিব পাৰোঁ সেইটো ভাল হ'ব মাননীয় অধ্যক্ষ মহোদয় মই এটা কথা স্পষ্টীকৰণ দিবলৈ থাকি গ'ল তাৰমানে ইয়াত পলিটিকেল চিম্বলৰ কথা যিটো আছিল ইয়াত মূল এক্টত য'ত মানে আঞ্চলিক পঞ্চায়তৰ খিনি পলিটিকেল চিম্বলত হ'ব জিলা পৰিষদ পলিটিকেল চিম্বলত হ'ব সেইটোত মই টাচ কৰা নাই অনলি গাঁও পঞ্চায়তৰটোহে কোৱা হৈছিল মানে আঞ্চলিক পঞ্চায়ত আৰু জিলা পৰিষদ পলিটিকেল চিম্বলত হ'ব কিন্তু তথাপিও যদি সদনে এইটো হেৰি নকৰে মানি নলয় মই এইটো উদ্যোগ কৰি ল'ম মোৰ এই এমেণ্ডমেণ্টটো কিন্তু বাকী কিন্তু এপি আৰু জেডপিৰ ক্ষেত্ৰত সেইটো নাছিলে আৰু তাৰপিছত আৰু এটা কথা যিটো ফাণ্ড এলোকেশ্যনৰ কথা আমাৰ মাননীয় সদস্যগৰাকীয়ে ক'লে কিছুমান ফাণ্ড আমি দেখিছোঁ 14 ফাইনেন্স 15 ফাইনেন্স তাত পপুলেশ্যন ৱাইজ ডিষ্ট্ৰিবিউট হয় কিন্তু কিছুমান বিভাগৰ ফাণ্ড আছে য'ত পঞ্চায়ত হিচাপে এলোকেশ্যন হয় সেইবিলাকত পপুলেশ্যনৰ কথা নাহে মই সেই তাৰ কথাহে কৈছিলোঁ সেইবিলাক ডিপাৰ্টমেণ্টৰ কথা গতিকে এইকাৰণে মই সদনক এই কথাটো বিবেচনা কৰিব ধন্যবাদ স্পীকাৰ মহোদয় আমাৰ বুবাৰে যিটো এমেণ্ডমেণ্ট আনিছে তেওঁ কৈছে দলৰ পক্ষৰ পৰা আনা বুলি কিন্তু দলৰ পৰাই বিৰোধিতা হৈছে দলৰ কেইবাজনো মেম্বাৰে চিম্বলৰ কথাটোত বিৰোধিতা কৰিছে আপুনি এইটো উইথড্ৰ কৰি লওক এইটো আপোনাৰ দলে বিৰোধিতা কৰিছে আৰু আমিতো কৰিম এটা বস্তু সবার চিম্বল কনসার্ন তেখেতে চিম্বলটো উদ্যোগ কৰাৰ কথা কৈছে মই ভাবোঁ যে চিম্বল যদি উদ্যোগ কৰা হয় তেনেহ'লে এমএলএ এমপিখিনি কৰিলে ভাল হ'ব লগতে আৰু প্ৰত্যেকে মানে চিম্বল নোহোৱাকৈ খেলিব আৰু নহ'লে তলৰ পৰা যদি আমি কৰি দিওঁ আৰু আমাৰ যদি চিম্বল থাকে তেনেহ'লে ডিছক্ৰিমিনেশ্যন হৈ যাব চাগে মোৰ লাগে ধন্যবাদ আশাপুন মাননীয় অধ্যক্ষ মহোদয় এই এমেণ্ডমেণ্টখনত গুৰুত্বপূৰ্ণ দিশটো হৈছে যে এমেণ্ডমেণ্ট অফ ছেকশ্যন 5ত যে জনসংখ্যাৰ যিটো ৱাৰ্ড হিচাপে বিতৰণ হ'ব লাগে মই আপোনাক এটা এক্সাম্পল দিছোঁ বকো সমষ্টিৰ মাতুলি পঞ্চায়তৰ এটা ৱাৰ্ডত এৰাউণ্ড 10,000 ভোটাৰ বাকীবিলাকক 1,500 এনেকুৱাকৈ ঠিক একেদৰে মোৰ সমষ্টিত কোনোবা এটা পঞ্চায়তত 4,000 ভোটাৰ আৰু কোনোবা এটা পঞ্চায়তত 18,000 ভোটাৰ এই যে তেওঁলোকৰ কম জনসংখ্যা থকা যিবিলাক পঞ্চায়ত আছে সেই পঞ্চায়তত অসুবিধাটো হৈ গয় যে 15 ফাইনেন্সত যেতিয়া জনসংখ্যা অনুপাতে পইচাসমূহ ডিষ্ট্ৰিবিউশ্যন কৰিব লাগে তেতিয়া তেওঁলোকে কমকৈ পুঁজি পায় আৰু 10টা ৱাৰ্ডত গৈ সেই উন্নয়ন ঢুকি নাপায় গতিকে মই ভাবোঁ যে ইয়াতে যি এমেণ্ডমেণ্ট কৰা হৈছে 6,000 to 9,000 এই বিষয়টো বাহাল ৰাখিব লাগে আৰু চৰকাৰে এই বিষয়টো দৃষ্টি নিক্ষেপ কৰিব লাগে অন্য এটা বিষয় যে কৈছে আমাৰ মুবাৰে যে মেম্বাৰবিলাকৰ পৰা প্ৰেচিডেণ্ট বনাব লাগে এই বিষয়টো অকণমান জটিলতা এটা আহিব যে মেম্বাৰসকলৰ যোগ্যতা 8ম শ্ৰেণী উত্তীৰ্ণ হ'ব লাগে আৰু প্ৰেচিডেণ্ট 10th পাছ হ'ব লাগে তেনেহ'লে এতিয়া কৰিব লাগিব কি যদি সেইটোকে কৰিবলৈ যোৱা হয় তেনেহ'লে মেম্বাৰ 10 পাছ এটলিষ্ট হ'ব লাগিব কাৰণ 10 পাছ মেম্বাৰ কৰিবলৈ হ'লে এছ এণ্ড এভৰি ৱাৰ্ডৰ পৰা আমি কিন্তু 10 পাছ মেম্বাৰ আমি বিচাৰি নাপাম মূৰকত গৈ কেনে আৰু এটা সমস্যাৰ সৃষ্টি হ'ব গতিকে এই বিষয়টো আৰু অধিক ডিবেটৰ প্ৰয়োজনীয়তা আছে আৰু সেই ডিবেটসমূহ যদি এই বিলখন যদি আগুৱাই লৈ যোৱা হয় তেনেহ'লে এই ডিবেটসমূহ কৰিবলৈ আৰু সুযোগ পাব লাগে অন্যহাতে আমাৰ কমলক্ষদেৱ ফুলকস্ত ডাঙৰীয়া এটা কথা কৈছে যে যেনেকুৱাকৈ মিউনিচিপালিটিসমূহত এমএলএসকল বা এমপিসকল এক্স অফিচিয়েল মেম্বাৰ হয় পঞ্চায়ত আইনখনত যদি সংশোধন কৰি মোৰ ওচৰত প্ৰিন্সিপাল এখন নাই নহ'লে মই এমেণ্ডমেণ্টখন দিলোহেঁতেন আৰু যদি সময় থাকে নিশ্চিতভাৱে দিম যে এমএলএসকলকো এক্স অফিচিয়েল মেম্বাৰ কৰিব পাৰি নেকি তাৰ এটা প্ৰভিজন ইনচাৰ্ট কৰিব লাগে বাকী চিম্বলৰ কথাটো আমাৰ মুবাৰে উইথড্ৰ কৰিছে যেতিয়া সেই বিষয়ত আৰু ক'বলৈ চাগে উইথড্ৰ কৰিছে সেই বিষয়ত আৰু ক'বলৈ নাই আমি চিম্বলেৰে বিচাৰোঁ আৰু চিম্বলৰ হ'লে এটা হেৰি কি যে ৰাজনৈতিক দলসমূহৰ এটা সুবিধা যে আমি সকলো সময়তে বহুত বেছি পলিটিকেল পাৰ্টিলৈ দৌৰাদৌৰি সম্ভৱ নহয় তৃণমূল পৰ্যায়ত কৰ্মীসকলৰ প্ৰয়োজনীয়তা আছে বেয়া নহ'লে অন্যান্য কামৰ ক্ষেত্ৰতো বিশেষ অসুবিধা হয় গতিকে সেই বিষয়টো উইথড্ৰ কৰিছে যেতিয়া এই সংকট আৰু বিশেষ ক'বলগীয়া নাই থেংক ইউ ধন্যবাদ ভাৰত ডাঙৰীয়া ছাৰ আমি আসাম পঞ্চায়ত এমেণ্ডমেণ্ট বিল 2020 মাননীয় অধ্যক্ষগৰাকীক জানিছে ইয়াৰ
এটা আমি ছাপোৰ্ট কৰিব নোৱাৰোঁ তেখেতে যিটো সেকশ্যন 6 যিটো এমেণ্ডমেণ্ট অফ সেকশ্যন 6 provided that no candidate shall contest in the election with the symbol of any political party এইটো আমি স্যার সাপোর্ট নকৰোঁ আমি সিম্বলত পঞ্চায়ত ইলেকশ্যন খেলাটোৱে আমি বিচাৰোঁ কিন্তু স্যার সেকেন্ড তেখেতে যিটো এমেণ্ডমেণ্ট আনিছে ইয়াত প্ৰপ'জ এমেণ্ডমেণ্ট 4 নম্বৰত ইয়াত এই মেম্বাৰবিলাকৰ মাজৰ পৰা প্ৰেচিডেণ্ট হ'ব লাগে প্ৰেচিডেণ্ট ভাইচ প্ৰেচিডেণ্ট সেইটো যদি ইয়াত এতিয়া আমাৰ সিস্টেমত আছে কি প্ৰেচিডেণ্টজন ডাইৰেক্টলি ইলেক্টেড হয় আকৌ মেম্বাৰবিলাকে এটা অনাস্থা দিব পাৰে মেম্বাৰবিলাকে প্ৰেচিডেণ্টটো বনোৱা নাই কিন্তু আমাৰ আইনখনত এইটো থাকি গ'ল প্ৰেচিডেণ্ট ডাইৰেক্টলি ইলেক্টেড হ'ব কিন্তু মেম্বাৰবিলাকে অনাস্থা দিব পাৰিব এইটো কণ্ট্ৰাডিকশ্যন হৈ গ'ল এইটো আপুনি চাব কেৰালাটো এইটো হৈছিলে পিছত কেৰালা এইটো এমেণ্ডমেণ্ট কেৰালা গভৰ্ণমেণ্ট এইটো এমেণ্ডমেণ্ট কৰিছে তেওঁলোকৰ আইনটো এইটোৰ কাৰণে ডাইৰেক্টলি ইলেক্টেড হ'লে নিয়মমতে অনাস্থা দিব নোৱাৰে এতিয়া এনেকুৱা হৈছে ছাৰ ডাইৰেক্টলি ইলেক্টেড হোৱাৰ পিছত মেম্বাৰবিলাকে যেতিয়া আইনমতে যে অনাস্থা দিব পৰা হ'ল যে নাওবৈচা আমাৰ বিধানসভা সমষ্টিত প্ৰায়বিলাক প্ৰেচিডেণ্ট কংগ্ৰেছৰ টিকটত জিকিছিলে এতিয়া চৰকাৰী পৃষ্ঠপোষকতাতে আমাৰ অনাস্থা চৰকাৰে মেম্বাৰবিলাকক হাত কৰিছে বিভিন্ন কিবা কিবি প্ৰলোভন চলোভন দেখুৱাই পেলাই আৰু অনাস্থা দিয়াৰ পিছত প্ৰায়বিলাক হাইকোৰ্টলৈ আহে কোনো এজন প্ৰেচিডেণ্ট শান্তিত থাকিব পৰা নাই নাওবৈচাত আৰু কোনো এজন প্ৰেচিডেণ্ট শান্তিত কাম কৰিব পৰা নাই পঞ্চায়ত প্ৰেচিডেণ্টে সেইকাৰণে আপুনি এইটো একচেপ্ট কৰক হয় মেম্বাৰবিলাকৰ পৰা এজন প্ৰেচিডেণ্ট বনোৱাৰ চিষ্টেম কৰক ভাইচ প্ৰেচিডেণ্ট নহয় এই ডাইৰেক্টলি যদি ইলেক্টেড প্ৰভিজন আপুনি ৰাখিব খোজে যদি ডিলেট কৰিব নোখোজে তেতিয়াহ'লে অনাস্থাৰ প্ৰভিজনটো আপুনি উঠাই দিয়ক নহ'লে কোনো প্ৰেচিডেণ্টে কাম কৰিব নোৱাৰে এতিয়া ৱাৰ্ড মেম্বাৰবিলাকে প্ৰেচিডেণ্টবিলাকক ক'বলৈ গ'লে ব্লেকমেইল কৰে তুমি আমাৰ মতে কাম কৰা নহ'লে তোমাক আমি অনাস্থা দিম একো কাম কৰিব পৰা নাই মোৰ 20খন গাঁও পঞ্চায়ত আছে নাওবৈচা সমষ্টিত 4খন নে 5খনত অনাস্থা হাইকোৰ্টত কেছ পেণ্ডিং এই অনাস্থাৰ ওপৰত ভোটাভুটিটো বহুত খেলি মেলি আছে লগে লগে কাউণ্টিং কৰিব লাগে কাউণ্টিং নকৰে এনেকুৱা মই ডিটেইলছ নকওঁ প্ৰমাণ মোৰ হাতত যিটো তথ্য পাতি মই লৈ অনা নাই কাৰণ আজি এইটো মই পাৰ্টিচিপেট কৰিম বুলি ভবা নাছিলোঁ কিন্তু এই আইনখনত আমিয়ে বনোৱা আইন এইটো আমি এমেণ্ডমেণ্ট কৰিব লাগিব এই এমেণ্ডমেণ্ট যদি বিৰোধী পক্ষৰ এজন সদস্যই এই এমেণ্ডমেণ্ট আনিছে যদিও চৰকাৰী পক্ষটো গ্ৰহণ নকৰে আল্টিমেটলি তেখেতে উইথড্ৰ কৰিব লাগিব নাইবা এইটো নাকচ হ'ব কিন্তু চৰকাৰক আমি ৰিকুৱেষ্ট কৰিছোঁ এই এমেণ্ডমেণ্টৰ যোগেদি যে আপুনি এই প্ৰভিজনটো অনাস্থা প্ৰভিজনটো আপুনি উইথড্ৰ কৰক নহ'লে মেম্বাৰবিলাকক যদি অনাস্থাটো ৰাখিব খোজে মেম্বাৰবিলাকৰ দ্বাৰা প্ৰেচিডেণ্ট ভাইচ প্ৰেচিডেণ্ট বনোৱাৰ চিষ্টেম কৰক ধন্যবাদ সিদ্দিক আহমেদ মাননীয় অধ্যক্ষ মহোদয় সবেই একই কথা কৈছে এইটো এই যে পঞ্চায়তৰ যিটো মানে জিপি প্ৰেচিডেণ্টৰ ক্ষেত্ৰত মই ভাবোঁ যে ৱাৰ্ড মেম্বাৰবিলাকে প্ৰেচিডেণ্ট মানে ইলেক্টেড কৰাটোৱে ভাল কাৰণ প্ৰেচিডেণ্টে নিজৰ মতে ইলেকশ্যন কৰে ৰাইজে ভোট দিয়ে কিন্তু পিছত প্ৰেচিডেণ্ট বনাৰ পিছত মানে ৰাইজৰ মতে কোনো কাম কৰিব নোৱাৰে তেওঁ মেম্বাৰৰ ওপৰত ডিপেণ্ডেণ্ট হ'ব লাগে আৰু এটা কথা হ'ল যে যিটো চিম্বলৰ কথা কৈছে মই ভাবোঁ যদি পাৰ্টি চিম্বল হয় তেতিয়াহ'লে এণ্টি ডিফেকশ্যন আইনটো অনা ভাল কাৰণ আমি আমাৰ ক্ষেত্ৰত যেনেকুৱা MLA MPৰ ক্ষেত্ৰত যেনেকুৱা তেনেকৈ হোৱা ভাল নহ'লে চিম্বলটো অন্ততঃ ইণ্ডিপেণ্ডেণ্ট এইটো চিম্বল থকাটোৱে ভাল আৰু এটা কথা মই ক'ব বিচাৰিছোঁ যে মোৰ সমষ্টিত দেখিছোঁ যে বহুত ৰেভিনিউ ভিলেজ এটা পঞ্চায়তৰ যিটো ৰেভিনিউ ভিলেজ বেলেগ পঞ্চায়ত গুচি গৈছে তাত পপুলেশ্যন বহুত কমি গৈছে ধৰক কভাৰ 10,000 পপুলেশ্যন আছে কিন্তু বহুত ৰেভিনিউ ভিলেজ বেলেগ পঞ্চায়তত গৈছে আৰু বেলেগ পঞ্চায়তৰ ৰেভিনিউ ভিলেজবিলাক আহি এইটো পঞ্চায়ত সোমাই গৈছে গতিকে এইটো ডাঙৰ এটা খেলিমেলি হৈ গৈছে গতিকে মই আমাৰ মাননীয় আমাৰ মন্ত্ৰী ডাঙৰীক মই ক'ব বিচাৰিছোঁ যে এইটো পুৰা মানে ৰেভিনিউ ভিলেজবিলাক কোন পঞ্চায়তৰ কোনটো ৰেভিনিউ ভিলেজ হ'ব লাগে এইটো অন্ততঃ ঠিক কৰা ভাল নহ'লে পপুলেশ্যনটো ইয়াৰ পপুলেশ্যনটো তাত গৈছে তাৰ পপুলেশ্যনটো ইয়াত আহিছে যাৰ কাৰণে বহুত মানে খেলিমেলি হৈ গৈছে ঠিক আছে এইটোৱে মই ক'ব বিচাৰিছোঁ ধন্যবাদ ভাস্কৰ জ্যোতি বৰুৱা অধ্যক্ষ মহোদয় মই সদনৰ এটা কথা দৃষ্টিগোচৰ কৰিব খুজিছোঁ মোৰ এইটো নতুন অভিজ্ঞতা এতিয়া আমি খুব ভাল ডিছকাশ্যন এটা হৈছে ন' ডাউট এতিয়া আমাৰ পঞ্চায়তৰ সভাপতিবিলাক ডাইৰেক্টলি আমাৰ পাব্লিকে আমাৰ ইলেক্ট কৰে সেইখিনিলৈকে ঠিকে আছে আৰু পাৰ্টি চিম্বলত তেওঁলোক যায় কিন্তু পৰৱৰ্তী সময়ত দেখা যায় যে তেওঁলোকে যিটো দলৰ পৰা তেওঁলোক নিৰ্বাচিত হৈ গ'ল পৰৱৰ্তী সময়ত কিবা খেলি মেলি লাগি তেওঁলোক আকৌ
বেলেগলৈ গুচি যায়। এই ক্ষেত্ৰত কিন্তু আমাৰ ৰাইজৰ বহুত লোকচান হয়, এই যে খোৱা কামোৰা লাগে। গতিকে আমাৰ পবিত্ৰ সদনত মই এই কথাটো উপস্থাপন কৰিব কৈছোঁ যে 5 বছৰৰ কাৰণে এটা চিম্বলত যিহেতু এজন কেণ্ডিডেট তেওঁ পঞ্চায়তৰ সভাপতি বা সভানেত্ৰী হৈ তেওঁ নিৰ্বাচিত হৈছে, গতিকে সেই 5 বছৰ যাতে তেওঁ সেই পাৰ্টিটোতে থাকে, তেনেকুৱা যদি কিবা ব্যৱস্থা আমাৰ সদনে বা আমাৰ মন্ত্ৰী মহোদয়ে কৰিব পাৰে, মই ভাবোঁ এইটো আমাৰ সমাজৰ কাৰণে এটা খুব ভাল পদক্ষেপ হ'ব। ধন্যবাদ। ৰকিবুল হুছেইন ডাঙৰীয়া, লাষ্ট স্পীকাৰ, আৰু টাইম নাই আৰু উত্তৰ দিব লাগে। মহোদয়, বহুত দেৰি বহি পেলাই শুনিলোঁ। এই কথাখিনি আমি যেতিয়া মই পঞ্চায়ত মন্ত্ৰী আছিলোঁ, ইয়াত থকা মানুহখিনি, শাসনত থকা মানুহখিনি একে কথাই কৈ আছিল পঞ্চায়তৰ সভাপতি সম্পৰ্কত। ইয়াত মই ভাবোঁ যে চৰকাৰ পক্ষ আৰু বিৰোধী পক্ষ সকলো একমত। আমাৰ দিনতো আমি চেষ্টা কৰিছিলোঁ যে এই কথাখিনি কেনেকৈ জোৰা মাৰিব পাৰি, কিন্তু গ্ৰাউণ্ড ৰিয়েলিটিটো অলপ বেলেগ। মোৰ মনত পৰে যে বিজেপি চৰকাৰ অহাৰ লগে লগে এই কথাটো আলোচনা হৈছিল আৰু গোটেই অসমতে এটা ডিলিমিটেশ্যন আৰম্ভ হৈছিল। ডিলিমিটেশ্যন আৰম্ভ হৈছিল ৱাৰ্ডবিলাকৰ আপোনাৰ যিবিলাক আমি MLA সকল আছোঁ, আমাৰ MLA সকলেও জানে যে আমাৰ প্ৰত্যেকটো সমষ্টিত ডিলিমিটেশ্যন কৰি নতুনকৈ ৱাৰ্ড কৰাৰ কথা কৈছিল। কিন্তু পিছত গৈ থমকি ৰ'ল, কাৰণ প্ৰেক্টিকেল প্ৰব্লেমটো হ'ল অধ্যক্ষ মহোদয় যে আমি 10জন মেম্বাৰ আমাৰ আছে। 10জন মেম্বাৰৰ ধৰি লওক 5জন জিকিলে, আমি ধৰি লওক মেম্বাৰৰ পৰা আমি প্ৰেচিডেণ্ট কৰিম। 5জন হ'ল, আমি কি কৰিম? প্ৰেক্টিকেল প্ৰব্লেমটো যিটো কাৰণে আপোনাৰ, গতিকে আমি গোটেই অসমত 11টা ৱাৰ্ড কৰিব লাগিব। 11টা ৱাৰ্ড কৰিবলৈ আমাৰ বিধানসভা কোৰ্টে আপোনাৰ ডিলিমিটেশ্যনত বহুত অসুবিধা। ইয়াত ব্যাপক টকা পইচাৰ লগতে আমাৰ বহুত আপোনাৰ সময়ৰ কথা আছে আৰু বহুত আপোনাৰ এক্সাৰচাইজৰ প্ৰয়োজন আছে। গতিকে এই কথাখিনি প্ৰেক্টিকেল নোহোৱাৰ কাৰণেই বোধ হয় আপোনালোকৰ বহুখিনি আগবাঢ়িছিল, কাৰো ডিমত নাছিল। গতিকে আজি এটা নতুন প্ৰস্তাৱ আমাৰ আমিনলৈ দিছে, কোনোবাজনে দিছে যে যেনেকৈ আমাৰ AP মেম্বাৰ বা আমাৰ জিলা পৰিষদত অনাস্থাটো নাথাকে, MLA ক্ষেত্ৰত অনাস্থা নাথাকে, পঞ্চায়তৰ ক্ষেত্ৰত ডাইৰেক্টলি কৰাৰ বাহিৰে যদি ডিলিমিটেশ্যন বা এক্সাৰচাইজটো নকৰে, মই বোধৰে যে এইটো নহ'ব। যদিলৈকে 11টা ৱাৰ্ড বা 13টা ৱাৰ্ড বেজু ৱাৰ্ড যদি নকৰে, তেতিয়ালৈকে নহ'ব। যদি অনাস্থাটো নাইকিয়া কৰিব পৰা যায়, তেতিয়া প্ৰেচিডেণ্টৰ বিৰুদ্ধে আমাৰ যেনেকৈ ধৰক AP মেম্বাৰ বা বেলেগ অন্যায় কৰিলে তেনেকুৱা ব্যৱস্থা আছে, সেইটোৱে এটা যদি কৰিব পৰা যায় নেকি, অলপ কথাটো চিন্তা কৰক। কিন্তু আজিতো এই কথাখিনিৰ কোনো মই ভাবোঁ যে গুৰুত্ব নাই, এইখনতো চৰকাৰী পক্ষৰ পৰা আহিব লাগিব। কেৱল মই চৰকাৰক এই কথাখিনি দৃষ্টিগোচৰ কৰিলোঁ, তেওঁলোকৰো চিন্তাত আছে, কথাখিনি চিন্তা কৰিছে, ডিলিমিটেশ্যন কৰিছে। যেতিয়া পঞ্চায়তৰ সভাপতি চিলেকশ্যনৰ কথাত আহিব, আমাৰ কথাখিনিও অকণমান চিন্তা কৰিলে ভাল হয়। ধন্যবাদ। অনাৰেবল মিনিষ্টাৰ। অধ্যক্ষ ডাঙৰীয়া, আমিনুল ইছলাম ডাঙৰীয়াই যি প্ৰাইভেট মেম্বাৰ বিল উত্থাপন কৰিছে, এই সন্দৰ্ভত ইতিমধ্যে আমাৰ সন্মানীয় বিধায়কসকলে বিভিন্ন ধৰণৰ ভিউ ৰাখিছে, বিশেষকৈ আমাৰ বিৰোধী দলৰ সদস্যসকলে। আৰু তেওঁলোকে যি ভিউ ৰাখিছে, এই ভিউৰ পৰা ইতিমধ্যে আমিও বিভিন্ন অভিজ্ঞতা লাভ কৰিছোঁ। কিন্তু সকলোৰে ভিউটো একে নহয়। ভিউটো আনকি এনেকুৱা হৈছে, তেওঁ নিজেও এটা প্ৰস্তাৱটো উদ্ৰ কৰি লৈছে। যি কি নহওক, এই বিষয়টো লৈ পেলাই বিস্তাৰিতভাৱে আলোচনাৰ প্ৰয়োজনীয়তা আছে। আৰু মই এই বিভাগৰ মন্ত্ৰীৰ দায়িত্ব লোৱাৰ পিছত প্ৰথমখন অধিৱেশনতে এই কথাষাৰ মই কৈছিলোঁ যে আমাৰ এমেণ্ডমেণ্ট কৰাৰ প্ৰয়োজন আছে বিভিন্ন বিষয় লৈ পেলাই। আমাৰ অনাস্থা প্ৰস্তাৱৰ ক্ষেত্ৰতে হওক বা আমি আঞ্চলিক পঞ্চায়তৰ কথাও কৈছিলোঁ যে এতিয়া আঞ্চলিক পঞ্চায়তৰ GP সকলে কাম কৰে বা জিলা পৰিষদে কৰে, কিন্তু আঞ্চলিক পঞ্চায়তৰ এতিয়া কাম তেনেকুৱা হাতত নাই কাম। গতিকে এইকাৰণে মই আমাৰ প্ৰিন্সিপাল ছেক্ৰেটাৰীক কৈছিলোঁ যে এই বিষয়ে এখন এক্সপাৰ্ট কমিটি গঠন কৰিব লাগে আৰু বিভিন্ন মানুহৰ পৰা ভিউ লৈ পেলাই এটা প্ৰাৰম্ভিক এটা স্বৰূপ এটা বনাব লাগে। আৰু ইতিমধ্যে আমাৰ বিভাগে বিভিন্ন ৰিটায়াৰ্ড পাৰ্চনে হওক বা ইয়াৰ লগত এক্সপাৰ্টসকলে হওক বা ষ্টেক হোল্ডাৰসকলৰ লগত আলোচনা কৰি পেলাই এটা প্ৰাৰম্ভিক ভিউ এটা আমাৰ প্ৰস্তুত কৰিছিলে। আৰু প্ৰস্তুত কৰাৰ পিছত আমি সেই বিষয়টো, যিহেতু পূৰ্বতো এই বিষয়টো আনিছিলে আমাৰ প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন ডাঙৰীয়াও চেষ্টা কৰিছিলে বা আমিও চেষ্টা কৰি আছোঁ, আৰু যাতে আমি ন্যায় যাতে দিব পাৰোঁ সেইটোও আমি সততে নজৰ ৰাখিছোঁ। কাৰণ এনেকুৱা হৈ আছে
যে এগৰাকী পাব্লিকে ইলেক্ট কৰাৰ পিছত আজি সেইগৰাকী অনাস্থা যেতিয়া প্ৰস্তাৱৰ সন্মুখীন হয়, যে এনেকুৱা হয় আনকি তেখেতৰ মেম্বাৰশ্বিপৰ অধিকাৰ নাথাকে। অথচ প্ৰেচিডেণ্ট হিচাপে পাব্লিকে ইলেক্ট কৰিলে, কিন্তু যেতিয়া অনাস্থা প্ৰস্তাৱৰ সন্মুখীন হৈ পৰাজিত হয়, আনকি তেওঁ জেনেৰেল এটা মানে মেম্বাৰো হ'ব নোৱাৰে। গতিকে এইটো পাব্লিকৰ মানে ভোটিং ৰাইটৰ ওপৰতে ভায়লেশ্যন এটা হৈ আছে। গতিকে বিসংগতি তেনেকুৱা আছে, আৰু এই বিষয়টো বিস্তাৰিতভাৱে আলোচনা কৰাৰ কাৰণে আমি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াকো অৱগত কৰিছিলোঁ, আমি কেবিনেটতো অৱগত কৰিছিলোঁ যে আমি যিটো প্ৰপ'জেল ইতিমধ্যে প্ৰিপেয়াৰ কৰিছিলোঁ এমেণ্ডমেণ্টৰ কাৰণে পঞ্চায়ত এক্ট 1994 লৈ পেলাই, আৰু সেইটো লৈ পেলাই আমি কেবিনেটত নেচেচাৰী এপ্ৰুভেলৰ কাৰণে আলোচনা কৰাৰ সময়ত আমাৰ কেবিনেট শেহতীয়া কেবিনেট 8 আগষ্ট তাৰিখে 2022 চনত সেই সভাত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু কেবিনেটে এটা সিদ্ধান্ত দিছিলে যে এইটো বিষয় লৈ পেলাই আমাৰ এখন কেবিনেট চাব কমিটি গঠন কৰাৰ কথা কৈছিলে, আৰু সেইটোৰ আধাৰত আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া এখন কেবিনেট চাব কমিটি গঠন কৰি দিছে, য'ত নেকি অধ্যক্ষ হিচাপে মোকে ৰাখিছে, আৰু তাত অনাৰেবল মেম্বাৰ হিচাপে চন্দ্ৰমোহন পাটোৱাৰী, কেশৱ মহন্ত আৰু জয়ন্ত মল্ল বৰুৱাক ৰাখি পেলাই কেবিনেট চাব কমিটি গঠন কৰি দিছে। আৰু এই কেবিনেট চাব কমিটিয়ে বিভিন্ন ধৰণৰ ভিউ লৈ পেলাই, যেনেকৈ আজিৰ যিখিনি ভিউ আছে, আপোনালোকৰ ভিউখিনিও আমি কেবিনেট চাব কমিটিত যিহেতু আজি গোটেই ৰেকৰ্ডিং হৈ আছে, সেইখিনিও আমি আলোচনা কৰিম, আৰু আলোচনা কৰি পেলাই আমি আগন্তুক দিনত বিস্তাৰিতভাৱে ব্যৱস্থা ল'ম। মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই প্ৰস্তাৱ ৰাখিছিলে যে ৰাইজৰ ওচৰত মুকলি কৰি দিছিলে যে পাৰ্টিৰ চিম্বল নোহোৱাকৈ আমি যদি ইলেকশ্যনত অৱতীৰ্ণ হওঁ, বহুত ষ্টেটত আছে পাৰ্টিত চিম্বল নাই, আজি আমাৰ হয়তো চিম্বল আছে, বা কিছুমান ষ্টেটত আছে যে পঞ্চায়ত প্ৰেচিডেণ্টক অনাস্থা আনিব নোৱাৰে। গতিকে ষ্টেট ৱাইজ ভেৰি হৈছে, বিভিন্ন বিষয় বেলেগ বেলেগ ৰাজ্যত বেলেগ বেলেগ বিষয় চলি আছে। গতিকে সেইকাৰণে আগন্তুক দিনত বিস্তাৰিতভাৱে আমি আলোচনা যিহেতু কৰিম, আৰু এইটোৰ কাৰণে যিহেতু অলপতে আমি মাননীয় অধ্যক্ষ ডাঙৰীয়ালৈ পত্ৰ প্ৰেৰণ কৰিছিলোঁ আমাৰ সচিবৰ জৰিয়তে, যে এই বিষয়টো লৈ পেলাই যিহেতু চৰকাৰে চিন্তা কৰি আছে আৰু কেবিনেট চাব কমিটিৰ যিহেতু ফৰ্ম হৈছে, গতিকে আমি আৰু বিস্তাৰিতভাৱে এইটো বিষয়টো আলোচনা কৰাৰ যথেষ্ট কাৰণ আছে। আৰু সেইটো ইতিমধ্যেতো আমাৰ যিসকল দলৰ বিধায়কে ভিউ ৰখা নাই, আপোনালোকৰ ভিউৰ পৰা আমি গম পাইছোঁ যে বহুত বিস্তাৰিত আলোচনা কৰাৰ প্ৰয়োজন আছে। গতিকে মই ভাবোঁ আজি এই প্ৰস্তাৱটো উদ্ধ কৰি পেলাই আগন্তুক দিনত কেবিনেট চাব কমিটিয়ে বিস্তাৰিত আলোচনা কৰি পেলাই নতুন প্ৰপ'জেল কেবিনেটত দিয়াৰ পিছত যাতে বিধানসভাত আনিব পাৰোঁ, তাৰ কাৰণে প্ৰচেষ্টা চলাম। গতিকে মই অনাৰেবল আমিনুল ইছলাম ডাঙৰীয়াক আহ্বান জনাইছোঁ, এই প্ৰস্তাৱটো পৰৱৰ্তী সময়ত বিস্তাৰিতভাৱে আলোচনা কৰাৰ স্বাৰ্থত আমি যাতে তেওঁ যে প্ৰস্তাৱটো যাতে উদ্ধ কৰি লওঁ। ধন্যবাদ। আৰু কিবা ক'ব? মাননীয় অধ্যক্ষ মহোদয়, মন্ত্ৰী মহোদয়ে যিখিনি কথা ক'লে আৰু আমাৰ সদনৰ বিভিন্নজনৰ পৰা যিটো ভিউ পালোঁ, এই ভিউৰ পৰা এইখিনিৰ পৰা মই এটা কথা, যিটো মোৰ ক্লজ 3 যিটো আছিলে, আৰু ইয়াত মই যিটো প্ৰভাইডেড ডেট নো কেণ্ডিডেট শ্বেল কণ্টেষ্ট ইন দ্য ইলেকশ্যন উইথ দ্য চিম্বল অফ এনি পলিটিকেল পাৰ্টি, এই ক্ষেত্ৰত আমাৰ ছিদ্দিক আহমেদ ডাঙৰীয়াই যিটো কথা কৈছে, মই আচলতে সেই কথাটোত একমত, আৰু এইটো ভাবিয়ে মই এইটো এমেণ্ডমেণ্টটো আনিছিলোঁ। যদি এটা পলিটিকেল পাৰ্টি চিম্বলত ইলেক্ট হোৱাৰ পিছত তেওঁলোকক ভয় ভাবুকি দি, ধমকি দি, বা কেতিয়াবা প্ৰলোভন দি কিডনেপ পৰ্যন্ত হয় কৰি পেলাই বেলেগ দলত নি পেলাই জইন কৰালে, মানে তেনেহ'লে পলিটিকেল পাৰ্টিৰ পৰা ইলেক্ট হোৱাৰ অৰ্থ কি থাকিল? সেই পাৰ্টিৰ এটা হেডেক হৈ যায় মানুহখিনিক ধৰি ৰখাৰ কাৰণে। সেইকাৰণে ভাবিছিলোঁ যদি এণ্টি ডিফেকশ্যন এক্টেই নাথাকে, এটা পলিটিকেল পাৰ্টিৰ পৰা জিকি যোৱাৰ পিছত যদি অনায়াসে বেলেগ পাৰ্টিত যাব পাৰে, বেলেগে কিডনেপ কৰি লৈ যাব পাৰে, ভয় ভাবুকি দি বেলেগ পাৰ্টিত চামিল কৰি দিব পাৰে, তেনেহ'লে পলিটিকেল পাৰ্টিত থকাৰ অৰ্থ নাই। আৰু যদিহে চৰকাৰে এচিউৰেঞ্চ দিয়ে যে ঠিক আছে আমি এণ্টি ডিফেকশ্যন ল আনিম, এটা পলিটিকেল পাৰ্টিৰ পৰা জিকাৰ পিছত যাতে বেলেগ পাৰ্টিত যাব নোৱাৰে, এইটো তেনেহ'লে মই এইটো উদ্ধ কৰি ল'ম যে পলিটিকেল চিম্বলত ইলেকশ্যন হওক, মোৰ আপত্তি নাই। এণ্টি ডিফেকশ্যন ল যদি চৰকাৰে আনে যে বেলেগ পাৰ্টিত যাব নোৱাৰিব, নহ'লে পাৰ্টিৰ এটা হেডেক হৈ যায়। গতিকে এইটো উদ্ধ কৰিম। আৰু দ্বিতীয়তে ইয়াত এইটো ক্লজত বাকী যিখিনি আছে যে হায়েষ্ট নাম্বাৰ অফ মেম্বাৰ 10ৰ পৰা 15 কৰিব লাগে, য'ত পঞ্চায়তটো ডাঙৰ, সেইটো এই প্ৰথম অংশটো থাকিব যে পঞ্চায়ত ডাঙৰ হ'লে 15লৈকেও মেম্বাৰ ল'ব পৰা ব্যৱস্থা থাকিব লাগে। আৰু এণ্টি ডিফেকশ্যন ল হ'লে যদি চৰকাৰে কৰে তেনেহ'লে পলিটিকেল পাৰ্টিত চিম্বলত খেলিব পাৰিব, মই এইটো উঠাই ল'ম। ধন্যবাদ। অধ্যক্ষ ডাঙৰীয়া,
ইতিমধ্যে মই কৈছোঁৱে যে আমাৰ বিস্তাৰিত আলোচনাৰ প্ৰয়োজন আছে, কাৰণ কমলাক্ষ প্ৰকাশটো এটা খুব ডাঙৰ কথা কৈছে, যিটো আমি আজি শিকিছোঁ যে আমি যিহেতু মেট্ৰিক পাছ লাগে প্ৰেচিডেণ্ট হোৱাৰ কাৰণে, যদি এটা পঞ্চায়তত যদি মেম্বাৰসকল যদি সকলোৱে আণ্ডাৰ মেট্ৰিক আৰু যদি অনাস্থা যদি আনে, তেতিয়া প্ৰেচিডেণ্ট কাক পাতিব? গতিকে নিশ্চিতভাৱে এইবোৰ ৰিভিউ কৰিব লাগিব। বা ৰকিবুল হুছেইন ডাঙৰে যিটো কথা কৈছে যে অনাস্থা আনিলে এটা নাম্বাৰ ষ্টডি হ'ব লাগিব, যে 11টা কথা কৈছে। গতিকে এনে আনুষংগিক বিভিন্ন ধৰণৰ কথা আছে, এণ্টি ডিফেকশ্যন ল কথাও আছে, সেইটোও আমি আগন্তুক আলোচনা কৰিম। আপোনালোকে যিমানখিনি বক্তব্য ৰাখিছে সেই বক্তব্যখিনি আমি যিহেতু ৰেকৰ্ড আছে, আমি কেবিনেট ছাব কমিটিৰ এই বিষয়টো আমি ৰাখিম আৰু লগতে বাকী বিধায়কসকলক ৰাখিম। গতিকে আপোনালোকৰ ভিউটো ওলাই পৰিছে যে বা আমাৰ একে ভিউ কথাখিনি যে বহুত বিস্তাৰিত আলোচনা আছে। গতিকে সেইকাৰণে মই ভাবোঁ যে এণ্টি ডিফেকশ্যনে হওক বা বাকী যিবোৰ আছে টেকনিকেল প্ৰব্লেম আছে, সেইবোৰ টেকনিকেল প্ৰব্লেম আমি ভালদৰে আলোচনা কৰাৰ কাৰণে এইটো উদ্ৰ কৰিলে ভাল। মাননীয় অধ্যক্ষ মহোদয়, মন্ত্ৰী মহোদয় যিখিনি মাননীয় অধ্যক্ষ মহোদয়, এইখিনি কথাত এটা প্ৰব্লেম হৈছে কি, য'ত ভাইচ প্ৰেচিডেণ্টটো এমং দ্য প্ৰেচিডেণ্টৰ পৰা ভাইচ প্ৰেচিডেণ্ট হয়, ভাইচ প্ৰেচিডেণ্টৰ কোৱালিফিকেশ্যনটো তাত উল্লেখ নাই। এতিয়া কথাটো হ'ল এমং দ্য মেম্বাৰ্ছৰ পৰা ভাইচ প্ৰেচিডেণ্টটো লয়, তাত কোৱালিফিকেশ্যনৰ কথাটো নাই, কিন্তু প্ৰেচিডেণ্টৰ ক্ষেত্ৰত কোৱালিফিকেশ্যনটো আছে। যেতিয়া কোৱালিফিকেশ্যনটো মানে প্ৰেচিডেণ্টজন মানে অনাস্থা পদত হাৰি যায়, ভাইচ প্ৰেচিডেণ্টটো প্ৰেচিডেণ্ট হৈ যায়, তেতিয়া কিন্তু সেই কোৱালিফিকেশ্যনৰ ডিফাৰেঞ্চটো আহি যায়, তাৰ সেইটো কোৱালিফিকেশ্যন নাথাকে। দ্বিতীয় কথাটো হ'ল প্ৰেচিডেণ্টজন যোৱাৰ পিছত এই ভাইচ প্ৰেচিডেণ্টজন আকৌ ফিনেন্সিয়েল পাৱাৰটো নাপায়। মানে এক্টটোত লেখুনা কোনখিনি, সেই ভাইচ প্ৰেচিডেণ্ট যদি প্ৰেচিডেণ্ট হৈ গ'ল, তেখেতে ফাইনেন্সিয়েল পাৱাৰটো নাপায়। ফাইনেন্সিয়েল পাৱাৰটো তেতিয়া কি হয়, BDO আৰু ছেক্ৰেটাৰী জইণ্ট একাউণ্ট মেইনটেইন কৰে। এই বস্তুখিনি ভাইচ প্ৰেচিডেণ্ট যেতিয়া ফাইনেন্সিয়েল পাৱাৰ নাপাব, আল্টিমেটলি পঞ্চায়তৰ পাৰপাছটো নহ'ব। পঞ্চায়তৰ যিটো পাব্লিকৰ ৰিপ্ৰেজেণ্টেটিভ যদি ফাইনেন্সিয়েল পাৱাৰটো নাথাকে, গভৰ্ণমেণ্ট অফিচাৰ BDO আৰু ছেক্ৰেটাৰী জইণ্টলি একাউণ্টটো মেইনটেইন কৰে, তেতিয়া পাৰপাছটো চাৰ্ভ নহয়। যথেষ্টখিনি লেকুনা আছে পঞ্চায়ত এক্টত। ঠিক আছে, থেংক ইউ। হৈছে বুজি পাইছে কথাটো একে। তো আমিনুল ইছলাম ডাঙৰীয়া, আপুনি উইড্ৰল কৰিব না মুভ কৰিব? হয়, মাননীয় অধ্যক্ষ মহোদয়, মন্ত্ৰী মহোদয় ইতিমধ্যে যিখিনি কথা ক'লে, আৰু এটা কথা ভাল হৈছে যে অন্ততঃ এই বিলটোত আলোচনাৰ জৰিয়তে আমাৰ সদস্যসকলে তেখেতসকলৰ ভিউটো ক্লিয়াৰ হৈছে, আৰু যিটো এক্টত যিবিলাক বিসংগতি আছে কথাবিলাক কিন্তু স্পষ্ট হৈছে, মন্ত্ৰী মহোদয়েও নোট কৰিছে। তেখেতে যিহেতু কৈছে কেবিনেট ছাব কমিটি এটা গঠন কৰি দিছে, আৰু এই ভিউবিলাক আজি যিবিলাক মেম্বাৰৰ পৰা গৈছে এইখিনি বিবেচনা কৰি তেখেতসকলে এক্টটো এমেণ্ড কৰাৰ কাৰণে এটা চিন্তা কৰিব। গতিকে মই ভাবোঁ যে এই ভিউবিলাক যাতে ৰিফ্লেক্ট হয়, তেনেকৈ যাতে এমেণ্ডমেণ্ট এটা এক্ট আনে, এই কথাটো মই আশা কৰি মন্ত্ৰী মহোদয়ৰ আশ্বাসৰ প্ৰতি আস্থা জনাই মই আজি এই যিটো প্ৰাইভেট মেম্বাৰ্ছ বিল, এই বিলটো মই উইড্ৰ কৰিলোঁ। বিলটো উইড্ৰল কৰিলে শ্ৰী আমিনুল ইছলাম ডাঙৰীয়াই দ্য আছাম পঞ্চায়ত এমেণ্ডমেণ্ট বিল 2022 বিধেয়কখন উইড্ৰল কৰি ল'লে। বিলখন উইড্ৰল হৈ গ'ল। দ্য হাউচ এডজৰ্ন টিল 3 PM।
दानिया देंखो आरो मोसानाय हाबाफारि बे हाबाफारियाव दं आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रे लाजिहां माहां माबा बुंसि बुंसि मिनिहां माहां नायहरसि नायहरसि गसि थाबायहां माहां आंजों फैसि फैसि बारजों बिरदों खानाय बिलाइ फासोरा रुबै फोलाव हरदों आंनि फारसे आखाइ थाइनै माबोरै हमथाहरनो हाबावनो नोंखौ रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रे सोर रजे नुजाफैखो आंनि बे गोसोनि मेगना अरायबो नोंखौल' नुसै रजे मेसेबना थाबोलाबो नोंखौल' नुसै जानो लोंनोबो बावलाय लांसै रजे मावनो दांनोबो बालाय लांसै गोसोआ आंनि नोंखौल' हास्थायबायसै सिमाङाव सानैजों गेलेबायसै मोगथाङाव सानैजों आन्दायबायसै रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रे सोर रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रे सोर रजे नुजाफैखो आंनि बे गोसोनि
गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हायाला नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव
बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंनि महरा गेवलांफु गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला हाला हायनारि सिखोला बेसे दिरै रुबु नायहर दैमा दैसा अनसुला सेंग्रा बेसेदि समायना नोंनि महरा गेवलांफु गलाप बिबार नोंनि महरा अनसुला दाजांगिना आजलि हायनारि फै अनसुलि महर गोसा फै आजोला महर गोसा नोंनो आंनि तिलतमा नोंनो आंनि सान्दो बावदिया नोंनि महरा गेवलांफु गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नोंनि महरा अनसुला दाजांगिला महर गोसा बेसेबा रंजासुला महर गोसा बेसेबा
बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो हाथरखि हाला मिथिखागौ रोखा रोखा जेराव दं बयबो जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो बावनो नाजाब्लाबो बावनो हाया खाफालनि लिरनाया नोंजोंनो खोमा जानो हागौ बेखायनो जरायलायदों गोरोबलायदों आथा खिथा गोसोआ जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम हे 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 हो हो हो
समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हायाला नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जराय
गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा
मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावो जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो जेब्लाबो खालामो नों आंखौ सैखाथारै जेब्लाबो खालामो नों आंखौ सुखुखायै मोजां मोनो आं नोंखौ नोंखौ मोनाब्ला मा जागोन नों जेबो बुजिनाय नङा नोंखौ मोनाब्ला मा जागोन नों जेबो हमदांनो हाया नोंखौ नङाब्ला आंनि जिउआ थांना थानो हानाय नङा दाबोनो नोंखौनो मोजां मोनो मिहिलांनाय गोसो जेब्लाबो बावनो हाया नोजोर नांनाय मेगन जेब्लाबो नागार हाया सिमा गैयै नोंखौ नोंखौ मोनाब्ला आं सानो थैनायनिफ्राय जेबो साबसिन जाया दायनिगिरिया आं जागोन बेवहाय नोंहा गोरोन्थि गैया रुगुं गैयै लैथोआव नोंखौ गोजौआव लांहोनो आं साना दाबोनो नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावै जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो
नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया नोंल' गोजोनै थाबाय थास'ना दानफायाव खेबफा खौरां बिलाइ हरगोन आं गेजेराव गोरोन्थिफोर जायोबोला निमाहा होनांगोन बिनानाव नों आंखौ बोरैबा मोनो गोसोआ आंनि बोदोर जायो जोहोलावनि खौरां लाहैनो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया सोरबा अनसुलानि आखाइनिफ्राय मोनबाय आं जोहोलावनि गोरोन्थिनि लाइजाम सानस'नो हाया जायो आंनि बावलि गोरोन्थिया आइ आफामोननि मास्टार डिग्रीनि खाफालाव लिरनाय थायाबोला बबाव मोननो बिब्दिनो अबथिरा एरायलाङो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया हारानि रायजो राजाफोरखौ साखि दोननानै 5 बोसोरनि रादाय खानानै जालांबाय आसामनि जुलिया नोंनि आरो नखरनि गासैनिबो
जिल्लायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनायाव
अनजालि नों मानोबा आंनि सेर सेर गावहां मिनिहां थाबाय थायो होनबा आंनि गोसोआ दि मा लुबैदों नों मानो जेबो मिथिया होनबा नों आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा उन सिगांनि बाथ्रा गैया उन सिगांनि बाथ्रा गैया आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव अनजालि अनजालि रना गावनि गथौ नै आंनो नांखायाबो अनजालि बिब्दिब्ला नै आं दा नोगोराव थांसै गुमुरखौ मिथिया गारानो गावखौ उनसिगां साना गारानो गुमुरखौ मिथिया गारानो गावखौ उनसिगां साना गारा मानो गावखौ नों हब्रा हब्रा मानो गावखौ नों हब्रा हब्रा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा কাৰ্যসূচী নম্বৰ 7 দেৱব্ৰত শইকীয়া নাই স্থগিত সংকল্প প্ৰস্তাৱ হ'ব বেচৰকাৰী সদস্য কাৰ্যসূচী স্থগিত সংকল্প প্ৰস্তাৱ এটা মাননীয় সদস্য শ্ৰী দেৱব্ৰত শইকীয়া কমলাক্ষ দেৱ পুৰকাষ্ট জাকিৰ হুছেইন সিকদাৰ আৰু শ্ৰীমতী নন্দিতা দাসৰ নামত আছে যোৱা ইংৰাজী 1/4/2022 তাৰিখে প্ৰস্তাৱক শ্ৰী দেৱব্ৰত শইকীয়া ডাঙৰীয়া বিষয়টোৰ ওপৰত বক্তব্য আগবঢ়াবলৈ লওঁতে সদনৰ কাৰ্যসূচী অন্ত পৰে আজি প্ৰস্তাৱটো পুনৰ আলোচনাৰ বাবে লোৱা হৈছে এতিয়া মাননীয় সদস্যগৰাকীক ইয়াৰ ওপৰত বক্তব্য ৰাখিবলৈ আহ্বান জনালোঁ
হয় তেখেত নাই যেতিয়া আপোনাৰ বেলেগত দিছোঁ মাননীয় উপাধ্যক্ষ মহোদয় আমাৰ এটা প্ৰাইভেট মেম্বাৰ ৰিজলিউশ্যন আছিলে সেইটো আমাৰ কেইবাজনো সদস্যই এইটো দাঙি ধৰিছিলে তাত সন্মানীয় দেৱব্ৰত শইকীয়া আছিলে কমলেশ্বৰ দেপুৰকাষ্ট জাকিৰ হুছেইন সিকদাৰ আৰু মই নিজেও আছিলোঁ সেইটো আছিলে অসম চৰকাৰে অসম মেঘালয় সীমান্তৰ সমস্যা সমাধানৰ বাবে দ্বিপাক্ষিক বৈঠক অনুষ্ঠিত কৰি সমাধানৰ বাবে প্ৰচেষ্টা চলাইছে এনেধৰণে দ্বিপাক্ষিক বৈঠকৰ দ্বাৰা সীমা সমস্যাৰ সমাধান কৰাৰ ক্ষেত্ৰত আগ্ৰাসী হ'লে অসম নাগালেণ্ড অসম মিজোৰাম অসম অৰুণাচল আদি ৰাজ্যৰ সীমা সমস্যা সমাধানৰ ক্ষেত্ৰত আমাৰ ৰাজ্য অধিক ক্ষতিগ্ৰস্ত হ'ব সেয়েহে ইয়াৰ পৰিৱৰ্তে ভাৰতীয় সংবিধানৰ ব্যৱস্থা অনুসৰি আৰু এই ব্যৱস্থাৰ ভিত্তিত আলোচনা মাধ্যমেৰে অসমৰ কেউখন ওচৰ চুবুৰীয়া ৰাজ্যৰ লগত সীমা সমস্যা সমাধানৰ ব্যৱস্থা কৰিবলৈ আজিৰ বিধানসভাই প্ৰস্তাৱ গ্ৰহণ কৰিব লাগে তে এই প্ৰস্তাৱটিৰ ওপৰত মই কিছু বক্তব্য দাঙি ধৰিব বিচাৰিছোঁ উপাধ্যক্ষ মহোদয় বিশেষভাৱে অসম মেঘালয় সীমান্তৰ ক্ষেত্ৰত আমি দেখিছোঁ বা সিদ্ধান্ত হোৱা শুনিছোঁ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইতিমধ্যে সীমা সমস্যা সমাধানৰ ক্ষেত্ৰত তেওঁ আগভাগ লৈছে তেওঁ মুখ্যমন্ত্ৰী হোৱাৰ পাছৰে পৰা তেওঁ যিখিনি ঘোষণা কৰিছে যে সীমামূৰীয়া যিবোৰ ৰাজ্যৰ লগত আমাৰ বিবাদ চলি আছে সেই বিবাদৰ এটা সুনিষ্পত্তিৰ বাবে তেওঁ কিছু ব্যৱস্থা গ্ৰহণ কৰাও আমাৰ দৃষ্টিগোচৰ হৈছে আমি তেখেতৰ যিটো প্ৰচেষ্টা সেই প্ৰচেষ্টাক আমি ৱেলকাম জনাইছোঁ ভাল পাইছোঁ যে বহুদিনীয়া সমস্যা এটা সমাধান হ'বলৈ গৈ আছে ইয়াৰ লগে লগে আমি ৱেলকাম জনাইছোঁ যদিও বা আমি বিচাৰোঁ যে অসমৰ মানুহ হিচাপে অসমৰ 1 ইঞ্চিও মাটি যাতে সীমামূৰীয়া ৰাজ্যবিলাকে যিবিলাক বিবাদ কৰি আছে সেই বিবাদৰ অজুহাতত আমাৰ অসমৰ মাটি তেওঁলোকৰ হাতলৈ গুচি নাযায় সেই ক্ষেত্ৰত মই MLA হিচাপেও আমি বিচাৰোঁ যে কোনো কাৰণত অসমৰ যাতে 1 ইঞ্চিও মাটি সীমান্ত অঞ্চল মেঘালয়ে যাতে পাবলৈ সক্ষম নহয় তাৰ বাবে আমাৰ চৰকাৰে এটা সুস্থিৰ আৰু সঠিক পদক্ষেপ গ্ৰহণ কৰিব লাগিব মাননীয় অধ্যক্ষ মহোদয় মোৰ বক সমষ্টিৰ সীমান্তৱৰ্তীত এটা দীঘলীয়া এলেকা অসম মেঘালয় অন্তৰ্গত এৰিয়া পৰে আৰু যিটো ক্ষেত্ৰত বিবাদমান বুলি ইতিমধ্যে সংবাদ মাধ্যমত এই কথাবিলাক সকলোৰে দৃষ্টিগোচৰ হৈছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াও এই বিবাদ সম্পৰ্কে আগৰ পৰাই গম পায় তেওঁ সেই অঞ্চলত তেওঁ আগতো ভিজিট কৰিছিলে যেতিয়া তেওঁ কংগ্ৰেছ চৰকাৰৰ দিনত মন্ত্ৰী আছিলে তেতিয়া তেওঁ সেই অঞ্চলত তেওঁ গৈছিল সেই কথাবিলাক আমি সকলোৰে বোধগম্য মাননীয় উপাধ্যক্ষ মহোদয় মেঘালয় ৰাজ্যখন 1972 গঠন হৈছিলে আৰু সেই সময়ত খাচী আৰু জয়ন্তীয়া পাহাৰ আৰু গাৰো পাহাৰ এই এলেকাটোক লৈ মেঘালয় ৰাজ্যৰ গঠন হৈছিলে এই সকলো হিষ্ট্ৰী আমি সকলোৱে জানো আৰু সেই সময়ত মেঘালয় আৰু অসমৰ যিটো সীমা এই সীমাটো নিৰ্দিষ্টভাৱে নিৰ্ধাৰণ নকৰাৰ কাৰণে আজিও এই সমস্যা যিটো ডিসপিউট চলি থাকে বিবাদ চলি থাকে আমাৰ সকলোৰে দৃষ্টিগোচৰ হৈছে যে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰচেষ্টাত আমি আশা কৰিছোঁ যে সমস্যাৰ সমাধান হ'ব এই ক্ষেত্ৰত আমি দেখিছোঁ যে মেঘালয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেওঁ লাম্পি অঞ্চল ডিমাণ্ড কৰি আছে আৰু তেওঁ এবাৰ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত লাম্পি অঞ্চলটো ভিজিটো কৰিছিলে উপাধ্যক্ষ মহোদয় লাম্পিখন আমাৰ এটা অবিচ্ছেদ্য অংগ আমাৰ অসমৰে অংগ তাত নেপালী সম্প্ৰদায়ৰ মানুহ বসবাস কৰে তাত গাৰো সম্প্ৰদায়ৰ মানুহ বসবাস কৰে তাক কিছু খাচী সম্প্ৰদায়ৰ মানুহ তেওঁলোকে আগ্ৰাসন কৰি সোমাই আহিছে কিছু ৰাভা সম্প্ৰদায়ৰ মানুহ আছে সেই লাম্পি অঞ্চলটো যে অসমৰে আৰু ইয়াক প্ৰমাণ কৰিবৰ কাৰণে বা আমি ইয়াক প্ৰতিষ্ঠা কৰিবৰ কাৰণে মোৰ হাতত বিধায়ক হিচাপে কিছু তথ্য আছিলে সেইখিনি তথ্য মই আজি সদনৰ মজিয়াত দাঙি ধৰিব বিচাৰিছোঁ মাননীয় উপাধ্যক্ষ মহোদয় লাম্পি অঞ্চলত 1969ত তাৰে এজন গ্ৰেজিয়াৰ জয় বাহাদুৰ ৰায় তাৰে নিবাসী তেওঁ সেই সময়ত তাতে মেঘালয়ৰ কিছু মানুহ আহি যেতিয়া আগ্ৰাসন কৰোঁতে তেওঁলোকে কামৰূপ ডেপুটি কমিশ্যনাৰৰ ওচৰত আহি তেতিয়া তেওঁলোকে এটা অভিযোগ তেওঁলোকে দাঙি ধৰিছিলে আৰু সেইটো প্ৰথম অভিযোগ আছিলে 1969ত আৰু অভিযোগটোত আছিল কি যে সেই অঞ্চলত বসবাস কৰা বিশেষভাৱে গোৰ্খা সম্প্ৰদায়ৰ লোকখিনিক মেঘালয়
কিছু মানুহ আহি তেওঁলোকৰ ওপৰত অত্যাচাৰ চলাইছিল, তেওঁলোকৰ গৰু মহ যিবিলাক তেওঁলোকে গ্ৰেজিঙত লৈ গৈছিল সেইবিলাকৰ ওপৰত অত্যাচাৰ চলাইছিল। লগতে তেওঁলোকে যিটো ভোগ দখল কৰি থকা মাটিবোৰ বলপূৰ্বকভাৱে তেওঁলোকৰ নিজৰ দখললৈ নিয়াৰ কাৰণে চেষ্টা চলাইছে। আৰু এই অভিযোগবোৰ লৈ তেতিয়াৰ কামৰূপ জিলা উপায়ুক্তৰ ওচৰত তেওঁলোকে অভিযোগ দিছিলে আৰু সেই অভিযোগনামা প্ৰমাণ হিচাপে আমাৰ লগত এতিয়াও মোৰ লগত সেইখিনি কাগজ নথিপত্ৰ আছে অধ্যক্ষ মহোদয়। মই আপুনি বিচাৰিলে গোটেইখিনি আমি দাঙি ধৰিব পাৰিম। মই এইটো দি দিম বাৰু কাগজখিনি। এইখন এখন অভিযোগনামা 1969-ৰ। এই অভিযোগনামা তেতিয়াই 69-তে দাখিল কৰিছিলে। পৰৱৰ্তী সময়ত আমি জনাব পাৰি ভাল পাইছোঁ যে 5জন গাঁওবুঢ়া নিযুক্তি পাইছে লাম্পি অঞ্চলত তেওঁলোকে চোৱা চিতা কৰাৰ কাৰণে। সেই তেতিয়া অসম চৰকাৰৰ তেতিয়া চাৰ্কুল অফিচ আছিল 6 গাঁৱত আৰু সেই 6 গাঁৱৰ সাব ডিভিজনেল যিটো SDO চিভিল মেজিষ্ট্ৰেট আছিলে তেখেতে নিযুক্তি দিছিলে। তেখেত আছিল নৰেন্দ্ৰ ৰায়। 1971-তে নিযুক্তি দিছিলে। পৰৱৰ্তী সময়ত পৰ্যায়ক্ৰমে 5জন গাঁওবুঢ়া নিযুক্তি পালে। 5জন গাঁওবুঢ়া আজিলৈকে নিযুক্তি পালে লাম্পি অঞ্চল চোৱা চিতা কৰাৰ কাৰণে। এই যে সংঘাতবিলাক সময়ে সময়ে চলি আছিলে। 1974 চনতো এই নৰেন্দ্ৰ ৰায় গাঁওবুঢ়াই তেখেতো আৰু এটা সংঘাত যেতিয়া মেঘালয় মানুহৰ লগত হ'ল তেতিয়া তেওঁ পুনৰ সাব ডিভিজন মেজিষ্ট্ৰেট কোৰ্টত এটা তেওঁ কেছ ফাইল কৰিলে আৰু সেই কেছৰ ৰেকৰ্ডো আমাৰ লগত আছে অধ্যক্ষ মহোদয়। তেওঁ তেতিয়া কেছ ফাইল কৰিলে আৰু কেছ নম্বৰ আছিলে 28M/17। তেওঁ এজন ৰেগুলাৰ গ্ৰেজিয়াৰ আছিলে আৰু তেওঁ চৰকাৰী খাজনাও দি আছিলে। তেনেকুৱা আমাৰ উপাধ্যক্ষ মহোদয়ৰ যথেষ্টবোৰ প্ৰমাণ আছিলে। ইয়াৰ পৰৱৰ্তী সময়ত 1974-ত আকৌ এজন গ্ৰেজিয়াৰে তেওঁ জামবিল খাৰ্কে তেওঁ আকৌ সেই যিটো গণ্ডগোলৰ যিটো মেঘালয় আহি উৎপাত কৰে আকৌ তেওঁ তেতিয়াৰ উপায়ুক্তক তেওঁ এটা অভিযোগনামা দিছিলে। সেই তথ্য আমাৰ লগত আছে। ঠিক তেনেদৰে 2001 চনৰ যিটো পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই পঞ্চায়ত নিৰ্বাচনত আমাৰ নিৰ্বাচন অসম চৰকাৰে লাম্পি অঞ্চলত পাতিছিলে আৰু সেই পঞ্চায়তখনৰ নাম হৈছে 9 নং দক্ষিণপুৰ বকগাঁও পঞ্চায়ত। সেই পঞ্চায়তৰ পৰৱৰ্তী সময়ত তাৰে যিজন মেম্বাৰ নিৰ্বাচিত হৈছিল সেই মেম্বাৰজনক নিমন্ত্ৰণ কৰিছিলে ডেপুটি কমিশ্যনাৰে তেওঁ শপত গ্ৰহণ কৰাৰ কাৰণে। সেই তথ্যবোৰ আমাৰ হাতত আছে। ঠিক ধৰণে বৰ্তমানৰ আমাৰ মুখ্যমন্ত্ৰী তেখেতে 31/5/2008 চনত তাৰিখে তেওঁ লোৱাৰ লাম্পিৰ পৰা কম্পাতিলৈ যোৱা ৰাস্তাটো নিৰ্মাণ কৰিব যে উদ্বোধন কৰিবলৈ তেওঁ গৈছিলে। সেই তথ্য উপাধ্যক্ষ মহোদয় আমাৰ লগত আছে। ইয়াৰ বাহিৰে উপাধ্যক্ষ মহোদয় আমাৰ CLP লিডাৰ তেখেতক মুখ্যমন্ত্ৰী ডাঙৰীয়াক এখন চিঠি দিছিলে আৰু চিঠিখন এখন মোৰ হাতত আছে 16/9/2021। চিঠিখনত গোটেইখিনি তথ্য ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ হাতত মজুদ আছে। আৰু মই নিজেও এই যিটো আগ্ৰাসন চলি আছিলে বিভিন্ন সময়ত 14/3/2018-ত মই ৰুল 301-ৰ জৰিয়তেও মই সদনৰ মজিয়াত অৱগত কৰাইছিলোঁ ঘটনাবিলাক। ইয়াৰ পৰৱৰ্তী সময়ত মই পুনৰ 0 আৱাৰ্ছতো মই এই ঘটনাবিলাক অৱগত কৰাইছিলোঁ। পৰৱৰ্তী সময়ত অসমৰ বহুতবোৰ গাঁও মেঘালয়ে তেওঁলোকৰ ডেভেলপমেণ্ট ব্লকত চামিল কৰি লৈছিলে। সেই কথাবিলাকো মই 2019 চনত সদনৰ মজিয়াত মই অৱগত কৰাইছিলোঁ। 2018 চনত আমাৰ PHE ডিপাৰ্টমেণ্টৰ বহুকেইজন অফিচাৰৰ ওপৰত মেঘালয়ৰ দুষ্কৃতিকাৰী আক্ৰমণ কৰিছিলে। সেই সময়ত সেই কথাবিলাকো মই সদনৰ মজিয়াত অৱগত কৰাইছোঁ। উপাধ্যক্ষ মহোদয় আমি চাইছোঁ যে আগ্ৰাসনটো আমি বন্ধ কৰিব পৰা নাই। অসম চৰকাৰৰ পৰা যিখিনি পদক্ষেপ গ্ৰহণ কৰিব লাগিছিলে সময়ে সময়ে মই যিমানখিনি ইয়াত তথ্য সহকাৰে মই কথাখিনি দাঙি ধৰিছোঁ সেই ফালৰ পৰা আমি চৰকাৰৰ ফালৰ পৰা যিখিনি হেঁচা প্ৰয়োগ কৰিব লাগিছিল, মেঘালয় চৰকাৰক যিখিনি হেঁচা দিব লাগিছিল, যিখিনি পদক্ষেপ গ্ৰহণ কৰিব লাগিছিল সেইখিনি নোহোৱাৰ ফলতে আজি মেঘালয়ে এই লাম্পি অঞ্চলটো তেওঁলোকে দাবী কৰি আছে।
উপাধ্যক্ষ মহোদয়, আমি বিচাৰোঁ যে যেহেতু আমাৰ সকলো তথ্য আমাৰ হাতত আছে, সেই হিচাপে আমি কেতিয়াও আমাৰ লাম্পি অঞ্চলটো যাতে মেঘালয়ক এৰি দিয়া নহয়, সেই ব্যৱস্থাটো চৰকাৰে কৰিব লাগিব। মোৰ হাতত কেইবাখনো স্কুলৰ ফটো আছে, এইবিলাক আমি দেখুৱাব পাৰোঁ, এইবোৰ আছে। কেইবাখনো স্কুল তাতে অসম চৰকাৰে প্ৰতিষ্ঠা কৰিছে, তাতে এইবোৰ আছে, গোটেই তথ্য আছে। মই স্কুলখনৰ নামখিনিও গাই দিব বিচাৰিছোঁ উপাধ্যক্ষ মহোদয়, সদনৰ জ্ঞাতাৰ্থে। উপাধ্যক্ষ মহোদয়, নপাৰা LP স্কুল 1918 স্থাপন হৈছিল, বাংজেং LP স্কুল 1926 স্থাপন হৈছিল, ড্ৰোনপাৰা স্কুল 1958 স্থাপন হৈছিল, ভানুভক্ত LP স্কুল 1966 স্থাপন হৈছিল, লাম্পি হিমালয় LP স্কুল 1977 হৈছিল, মাকেবাৰী বৃন্দাবন ME স্কুল 1987 হৈছিল, লাম্পি আঞ্চলিক ME স্কুল 1988 হৈছিল, হৰ্ষনগৰ এষ্টাব্লিছ হৈছিল, লগতে সোমৰাং LP স্কুল 1917। এনেকুৱা ইমানবোৰ পুৰণি স্কুল ইমান দিন আগতে যিটো জেগাত স্থাপন হৈছিল, সেইবোৰ মাটি কেতিয়াবা মেঘালয় হ'ব পাৰে নেকি? নিশ্চয় অসম চৰকাৰৰ মাটি। সেইকাৰণে অসম চৰকাৰে ইমানবোৰ সেই সময়ত স্কুল স্থাপন কৰিছিল, কেইবাটাও অংগনবাদী স্থাপন কৰিছে, অংগনবাদী লিষ্ট মোৰ লগত আছে। সোমৰাং, হৰ্ষনগৰ, মাকৈবাৰী, অমচিং, কাটাবাৰী, লাম্পি, এই সকলোবিলাক আমাৰ চৰকাৰে স্থাপন কৰিছে। ৰাস্তা বনাইছে বকৰ পৰা আপাৰ লাম্পিলৈ, কেইবাটাও চাব চেণ্টাৰ বনাইছে। ইমানবোৰ কৰাৰ পিছত আমি যদি একমাত্ৰ মেঘালয় ডিমাণ্ড কৰা বুলি আমাৰ জেগাখিনি যদি আমি বাদ দিওঁ, এইটো সাংঘাতিক এটা অন্যায় হ'ব উপাধ্যক্ষ মহোদয়। সেইকাৰণে মই সদনৰ মজিয়াত অনুৰোধ কৰিব বিচাৰিছোঁ, লাম্পিৰ সমস্যাটো এইটো বক সমষ্টিত অন্তৰ্গত, সেইকাৰণে মোৰ সমস্যা নহয়। লাম্পিৰ সমস্যাটো সমগ্ৰ অসমৰ সমস্যা। লাম্পিৰ সমস্যাটো ইয়াতে আমাৰ সদনৰ মজিয়াত থকা 126 জন বিধায়কৰ সমস্যা। আমি যোনে জাতি মাটি ভেটিৰ কথা কওঁ, যোনে আমাৰ অসমক ভাল পায়, অসমৰ মাটিক ভাল পায়, কোনো এজন ব্যক্তিয়ে লাম্পিক আমাৰ মেঘালয় হাতত অৰ্পণ কৰিব নোৱাৰে উপাধ্যক্ষ মহোদয়। সেইকাৰণে মই চৰকাৰক বাৰে বাৰে কথাখিনি কৈ আছোঁ, চৰকাৰে এতিয়াও ষ্ট্ৰং হওক। চৰকাৰে এতিয়াও লাম্পিক কনৰাড চাংমা ডাঙৰীয়াই, মুখ্যমন্ত্ৰী ডাঙৰীয়াই দাবী কৰা বন্ধ কৰিব লাগে। চৰকাৰে ষ্ট্ৰং পদক্ষেপ ল'ব লাগে। কিন্তু আমাৰ দৃষ্টিত পৰিছে, আমি যেতিয়াই মই কৈছোঁ লাম্পিত এই ৰাস্তাটো বনাব দিয়া নাই, চৰকাৰে লগে লগে পদক্ষেপ লোৱা নহ'লে, মই কৈছোঁ এইটো এটা বৰ্ডাৰ আউটপোষ্ট উমালিত চেংচন হৈছিল, তাতে বনাব নিদিয়ে, দুষ্কৃতিকাৰীয়ে ভাঙি পেলালে, লণ্ডভণ্ড কৰি পেলালে। চৰকাৰে ইমিডিয়েটলি গৈ তাতে উমালিত এটা আউটপোষ্টটো বনাব দিব লাগিছিল, কিন্তু সেইবিলাক কৰা নহ'ল উপাধ্যক্ষ মহোদয়, যাৰ ফলত তেওঁলোকৰ সাহস দিনক দিনে বাঢ়ি গৈ আছে। এটা সময়ত য'ত এঘৰ খাচী মানুহ নাছিলে, আজি প্ৰায় 400-500 হাজাৰ ঘৰ খাচী মানুহ আহি তাতে বসবাস কৰিলে। এইবিলাক উপাধ্যক্ষ মহোদয় কিহৰ কাৰণে হৈ আছে? সেইকাৰণে উপাধ্যক্ষ মহোদয় আমি বিচাৰোঁ এতিয়াও চৰকাৰ ষ্ট্ৰং হওক, এতিয়াও চৰকাৰ যাওক, লাম্পিলৈ যাওক। যোৱা চৰকাৰৰ দিনত যেতিয়া সন্মানীয় হিতেন্দ্ৰ গোস্বামী ডাঙৰীয়া তেওঁ অধ্যক্ষ আছিলে, মই ৰিকুৱেষ্ট কৰিছিলোঁ অধ্যক্ষ মহোদয় যে লাম্পিত যাব লাগে, আমাৰ অল পাৰ্টি ডেলিগেশ্যন গৈ তাতে মানুহৰ কথা শুনিব লাগে, মানুহৰ মনৰ বুজ ল'ব লাগে। এতিয়াও মই ৰিকুৱেষ্ট কৰিছোঁ উপাধ্যক্ষ মহোদয় যে আমাৰ অল পাৰ্টি ডেলিগেশ্যন গ্ৰুপ এটা যে তাতে গৈ মানুহৰ মনৰ কথা শুনিব লাগে। মানুহে কৈ আছে আমি মেঘালয়ত নাযাওঁ, মানুহে কৈছে আমি অসমত থাকিব বিচাৰোঁ, আমি ৰাচন খাই আছোঁ অসমৰ, আমি অসমৰ ভোট দি আছোঁ, আমি অসমৰ স্কুলত পঢ়ি আছোঁ, আমাক কিয় মেঘালয়লৈ যাবলৈ কাৰণে এইবিলাক বাধ্য কৰোৱা হৈ আছে? আমি কোনো পধ্যে মানি নলওঁ। এইবিলাক পাব্লিকৰ কথা উপাধ্যক্ষ মহোদয়। আমাৰ কেইদিনমান আগতে আমি টিম এটা গৈছিলোঁ, আমাৰ CLP লিডাৰৰ নেতৃত্বত আমি মানুহৰ লগত কথা পাতিছোঁ। মানুহৰ মনৰ ভাৱ ভাল, মানুহে বিচৰা নাই, সেইকাৰণে আমাৰ ক'ত দুৰ্বলতা আহিছে উপাধ্যক্ষ মহোদয়, এই কথাটো আমি ধৰিব পৰা নাই। কি কাৰণে লাম্পিক বিতৰ্ক বুলি কোৱা হৈছে, এই কথাটো আমি ধৰিব পৰা নাই। লাম্পিটো কেতিয়াও বিতৰ্কৰ ঠাই নহয়। লাম্পিটো অতীজৰ পৰা আমাৰে, যাৰ কাৰণে আমাৰ ইমানবোৰ ৰেকৰ্ডে কৈ আছে উপাধ্যক্ষ মহোদয়। কেইবাজনো গাঁওবুঢ়া সৃষ্টি হ'ল, কেইবাজনো নিযুক্তি পালে, কেইবাজনো মৃত্যু হৈ গ'ল। প্ৰত্যেকজন গাঁওবুঢ়াই বাৰে বাৰে যেতিয়া লাম্পিৰ ওপৰত মেঘালয় দুষ্কৃতিকাৰী আক্ৰমণ কৰি আছে, বাৰে বাৰে অসম প্ৰশাসনক, অসম কামৰূপ জিলা প্ৰশাসনক জনাই আছে। তেওঁলোকৰ আৱেগটো উপাধ্যক্ষ মহোদয় চাব লাগিব। তেওঁলোকক ইমানখিনি হেঁচা দিয়াৰ পাছতো অসমটো এৰি যোৱা নাই। তেওঁলোকে ইমানখিনি তেওঁলোকৰ অত্যাচাৰ হৈছে, মানুহৰ ঘৰ জ্বলাই দিছে, মানুহক মাৰিছে, নদীত পেলাই দিছে, তাৰপিছতো অসমক এৰি কিনে তেওঁলোকে মেঘালয়ত যাওঁ বুলি কোৱা নাই। এই কথাবিলাক আমি আৱেগটো চাব লাগিব উপাধ্যক্ষ মহোদয়।
মই ৰিকুৱেষ্ট কৰিছোঁ অসম চৰকাৰক লগতে আমাৰ অধ্যক্ষ মহোদয়ৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক যে তেওঁ গৈছে এবাৰ, তেওঁ আকৌ যাব লাগিব, তেওঁ হয়তো সেই তেতিয়া হেলিকপ্টাৰেদি গৈছিল, মানুহৰ আৱেগখিনি তেওঁ খুব কাষত পোৱা নাছিল। মই ৰিকুৱেষ্ট কৰিছোঁ যে এটা ডেলিগেশ্যন টিম পঠিয়াব লাগে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াও তেখেতে এটা টিম লৈ তেওঁ মানুহৰ লগত কথা পাতিবৰ কাৰণে, মানুহৰ কথা বুজ ল'বৰ কাৰণে আমাৰ তাতে যাব লাগে। লগতে মই ৰিকুৱেষ্ট কৰিছোঁ অধ্যক্ষ মহোদয় যে আমাৰ ডেভেলপমেণ্টটো ৰৈ গৈছে, লাম্পিত আমাৰ কোনো ডেভেলপমেণ্ট এতিয়া হোৱা নাই। আমি আমাৰ জেগাত কিয় আমি কাম কৰিব পৰা নাই? মেঘালয় তেওঁলোকৰ নিজৰ ৰাস্তা বনাই আছে, তাত খোৱা পানীৰ অভাৱ আছে, ইলেক্ট্ৰিচিটিৰ অভাৱ আছে, তেখেতে তাত এখন হাইস্কুল নাই, এখন বৃন্দাবন এম ই স্কুল আছে, এখন প্ৰভিন্সিয়েলাইজ হোৱা নাই। তেনেকুৱা বহুতবোৰ আমাৰ কাম কৰিব লগা আছে। PMGSYৰ পৰা এটা ৰাস্তা বন্ধ কৰি দিয়া হৈছিল, লোৱাৰ লাম্পি টু ৰাণী, সেই ৰাস্তাটো মই লিখি কেনে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৈছোঁ যে সেই ৰাস্তাটো আমি কৰিব নোৱাৰিলোঁ, আউটপোষ্টটো আমি বনাব নোৱাৰিলোঁ। এইবিলাক কিহৰ আমাৰ দুৰ্বলতা? আমি ষ্ট্ৰং হ'ব লাগিব উপাধ্যক্ষ মহোদয়, আমি ষ্ট্ৰং হ'ব লাগিব। আৰু সেইকাৰণে যি সমস্যা সমাধান কৰিবলৈ খুজিছে আমি ৱেলকাম জনাইছোঁ। আৰম্ভণিটো কৈছোঁ, কেইটামান জেগাত তেওঁ গৈ মাননীয় মুখ্যমন্ত্ৰী মেঘালয় কনৰাড চাংমা ডাঙৰীৰ লগত কেইটামান জেগাত আলোচনা কৰিছে, গিজাং, হাহিম, নামতাৰাবাৰী, তাতে কিছু অকণমান বিতৰ্ক আছিলে। আমি নকওঁ যে তাৰে হয়তো 1% মানুহে কেতিয়াবা মেঘালয় যাব, কিন্তু লাম্পিত সেইটো বিতৰ্ক নাই, লাম্পিত কোনো বিতৰ্ক নাই। সেইকাৰণে আমি লাম্পিত কোনো কাৰণতে অসমে কোনো কাৰণতে লাম্পি যাতে এৰি দিয়া নহয়, মই বিধায়ক হিচাপে আজিৰ সদনৰ মজিয়াত মই অনুৰোধ জনাইছোঁ আৰু মই লগতে দাবীও জনাইছোঁ। থেংক ইউ। কমলাক্ষ দেৱে কথা 45 মিনিটৰ 15 মিনিট গ'ল, গতিকে আপুনি চমুৱাই দিলে ভাল হ'ব। শ্বৰ্টকৈ ক'লে আৰু 2-3 গৰাকীমান ব্যক্তি ক'ব পাৰিব। মাননীয় উপাধ্যক্ষ মহোদয়, ঠিক কৰি লওক আপোনালোকে কোনে কৰিব। হয়, আসাম, মেঘালয়, আসাম, নাগালেণ্ড, আসাম, মিজোরাম, ওয়েস্ট বেঙ্গলের লগতো মানে এই আসামের যেগুলো পার্শ্ববর্তী রাজ্য, প্রত্যেকটা রাজ্যে যে জমি বিবাদ সেটা সংক্রান্তে আমরা সবাই অবগত। এবং উপাধ্যক্ষ মহোদয়, আমাদের মুখ্যমন্ত্রীও আন্তরিক। ইতিমধ্যে মাননীয় মুখ্যমন্ত্রী টিম বানিয়েছেন, প্রত্যেকজন মুখ্যমন্ত্রীর সঙ্গে দেখা করছেন, তো সেই ব্যাপারে মুখ্যমন্ত্রী আন্তরিকতা দেখাচ্ছেন। কিন্তু উপাধ্যক্ষ মহোদয় সবচেয়ে বড় ব্যাপার হচ্ছে গিয়ে মেঘালয়ের 12টা জায়গায় এই সমস্যা, অর্থাৎ মেঘালয় এবং আসাম বর্ডারের 12টা গ্রামে সেই প্রবলেম। এবং সেই সুবাদে আমরা দেখতে পারলাম 6টার সমস্যার সমাধান হয়েছে, অর্থাৎ ডায়লগ হয়েছে 6টা নিয়ে, এবং 6টা ভিলেজের সমস্যার সমাধান এখনো বাকি। সেটা নিয়ে ডায়লগ হলো, সেটা নিয়ে আলোচনা হলো, কিন্তু দেখতে পারলাম যে মেঘালয়ের বিরোধী দল কনরাড সাংমার লগে আমাদের মেঘালয়ের মুখ্যমন্ত্রীর সঙ্গে যোগাযোগ হলো বা কথাবার্তা হলো, ওনাদের সরকারের সঙ্গে কথাবার্তা হলো, কিন্তু বিরোধী দল বলছে যে না, আমরা সেই চুক্তি মানি না, আমরা আপনারা যে সমস্যার সমাধান করেছেন সেই সমস্যা যদি এইভাবে হয় তাহলে আমরা মানি না। অর্থাৎ ওনারা বলছেন যদি আমরা পাওয়ারে আসি তাহলে আমরা সেই এগ্রিমেন্ট যেটা হলো সেই এগ্রিমেন্টটাকে আমরা ক্যান্সেল করব। অর্থাৎ অধ্যক্ষ মহোদয়, আমি যেটা বলতে চেয়েছিলাম যে এই সীমা বিবাদ যেটা আছে সেই সীমা বিবাদ শুধু গভর্নমেন্ট না, সেই বিরোধী দলের সঙ্গে আলোচনা করে আলোচনা মর্মে সর্বসম্মত ক্রমে যাতে এই সমস্যার সমাধান করা হয়। কারণ এই আসাম ভূমি, আসামের আমাদের জন্মভূমি, এবং বিশেষ করে সেই আমাদের রাজ্যের জমি, সেই জমিটা সুরক্ষিত রাখা আমাদের দায়িত্ব, কর্তব্য। যে সরকার মাটি বেটির কথা বলেছিল, যে সরকার বলেছিল যে আমাদের রাজ্যকে সুরক্ষিত রাখবে, রাজ্যের মাটিকে সুরক্ষিত রাখবে, কিন্তু আমরা দেখতে পারলাম আজকের দিনে সেই রাজ্যের মাটি সুরক্ষিত নয়। অধ্যক্ষ মহোদয়, যদি উপাধ্যক্ষ মহোদয়, যদি দেখা যায় যে অরুণাচল প্রদেশের মুখ্যমন্ত্রী পেমা খান্ডু, উনার সঙ্গেও কথাবার্তা হয়েছে এবং কথাবার্তা করা হয়েছিল, এবং 130টা গ্রামে সেই সমস্যা। এখানে আমাদের মাননীয় বিধায়ক আছেন রূপজ্যোতি কুর্মী মহাশয়,
ওনারা দেখেছি একবার ওনাকে অনেকভাবে নিগৃহীত করা হয়েছিল, ইভেন ওনার উপর গুলি চালানোর একটা প্রচেষ্টা একটা নেওয়া হয়েছিল। যাক, থ্যাংক গড উনি আজকে সুস্থ আমাদের মধ্যে আছেন উনি। তো বিশেষ করে 123টা গ্রামে সেই সমস্যা, এর মধ্যে 37 গ্রাম অর্থাৎ 37টা গ্রামের সমস্যার সমাধান হলো, বাকি 86টা গ্রামের এখনো সমস্যার সমাধান হয়নি। অর্থাৎ সেই মর্মে মেঘালয় এবং আসাম গভর্নমেন্ট 12টা গ্রুপ বানিয়েছে, অর্থাৎ আলোচনা ক্রমে সেই আলোচনা করার জন্য। কিন্তু আমরা দেখতে পারলাম যে সেই সমস্যার সমাধান এখনো করা হচ্ছে না। উপাধ্যক্ষ মহোদয়, সবচেয়ে বড় ব্যাপার হচ্ছে গিয়ে যে মিজোরামের সমস্যা ভয়ানক সমস্যা। যদিও আমাদের মুখ্যমন্ত্রী বলেছেন যে দিল্লিতে একটা কর্পোরেশনের মতো, সেই মর্মে যদি আমরা দেখি যদি মিজোরাম পঞ্চায়েতের মতো আমাদের জন্য, সেই সময় দিল্লির তুলনায় যদি দেখা হয় যদি, তাহলে মিজোরাম একটা পঞ্চায়েতের মতো। সেই পঞ্চায়েতের যদি অবস্থা দেখা যায় তাহলে বিভীষিকাময় পরিবেশ। উপাধ্যক্ষ মহোদয়, অক্টোবরের 20 থেকে বিশেষ করে সেই প্রবলেম চলছে। লাইলাপুরে ছোটা বুবির বন, আমাদের এখানে বিধায়ক আছেন, আমাদের রাতাবাড়ি বিধায়ক আছেন, পাথারকান্দি অঞ্চলের বিশেষ করে মেদলিছড়া, সেই অঞ্চলগুলোতে সমস্যা। এবং 20 থেকে বিশেষ করে অক্টোবর থেকে সেই সমস্যা। আমরা বারবার সরকারকে জানিয়েছি, সরকারকে বলেছি সেটার উপর আপনারা তৎপরতা নিন, কিন্তু সেই সঠিক সময়ে তৎপরতা না নেওয়ার জন্য আমরা দেখতে পারলাম যে 26 জুলাই বিশেষ করে মিজোরামের প্রায় অনেক মানুষ চলে আসলো আমাদের লাইলাপুরে, এবং সেখানে এসে প্রথম আসার পর চলে গিয়েছিল, তারপর আবার আসলো, প্রায় 100 থেকে 200 মানুষ সেখানে চলে আসলো, এবং আমাদের আসামের মানুষের উপর বিশেষ করে পাথর ফেলা শুরু করলো। সেই খবর পেয়ে আমাদের এসপিডিসি সেখানে গেলেন, এবং এসপিডিসি যাওয়ার পর অধ্যক্ষ মহোদয় ভয়াবহ অবস্থা। কোলাশিপের এসপি এখানে ছিলেন, আমাদের এসপি, শিলচরের এসপি, শিলচরের ডিসি, অর্থাৎ অ্যাডমিনিস্ট্রেশনের সঙ্গে কথাবার্তা চলছে। সেই সময় সেই পঞ্চায়েতের প্রতিনিধিরা অর্থাৎ মিজোরাম থেকে যারা এসেছিলেন, সেই মিজোরামের পুলিশরা এসে আমাদের এসপির উপর, আমাদের পুলিশের উপর, আমাদের মানুষের উপর গুলি বর্ষণ শুরু করলো। এবং সেখানে ঘটনাস্থলে আমাদের 5 জন জওয়ান সেখানে হত্যা করা হলো। এবং যদি আমরা দেখি যদি সেই পঞ্চায়েতের সদস্যরা, আমাদের মুখ্যমন্ত্রী বলেছিলেন লাইট মেশিন গান ইউজ করা হয়েছিল, কিন্তু আলটিমেটলি আমরা দেখতে পেলাম মুখ্যমন্ত্রী সেই কথাগুলো বলেছেন, কিন্তু আমাদের প্রতিবেশী রাজ্য, উনি নেডার চেয়ারম্যান, ভালো কথা, আমি ধন্যবাদ জানাই, কিন্তু নেডার চেয়ারম্যান হিসাবে যে ধরনের ভূমিকাটা নেওয়া উচিত ছিল সেই ভূমিকাটা উনি নেননি। এবং তার জন্য আজকে দেখা যাচ্ছে এখন অব্দি আমরা বলছি অধ্যক্ষ মহোদয়, লাইলাপুরে বলুন, অরুণাচলে বলুন, প্রত্যেকটা জায়গায় সীমা বিবাদের জন্য আপনারা ডায়লগ করছেন, আপনারা আলোচনা করছেন, উনারা বলছেন যে আমরা মানি না, আমরা সেই আলোচনা মানি না, আমাদের এই জায়গা চাই, আমাদের ওই জায়গা চাই। অতএব আসাম যদি বিগ ব্রাদার্স হয়, যদি আমরা যদি বড় ভাই হয় যদি, তাহলে আমাদের সেই মানসিকতা গড়ে তুলতে হবে। এবং আমি মনে করি যে আজকে যে সময় দিল্লিকে বলা হচ্ছে বিশেষ করে কর্পোরেশন, সেই সময় পঞ্চায়েত, এটা মিজোরামের মধ্যে একটা স্টেট, যদি এইভাবে আমাদের মানুষকে যদি হত্যা করে যদি, তাহলে সেটা দুঃখজনক ব্যাপার, সেটা লজ্জাজনক ব্যাপার। আমাদের মুখ্যমন্ত্রীকে কঠোর হতে হবে। আমাদের মুখ্যমন্ত্রী হয়তোবা উনি হয়তোবা ন্যাশনাল মিডিয়াতে ওনাকে দেখা যায়, কিন্তু আমি বলতে চাচ্ছি যে আজকের দিনে সেই ব্যাপারে সীমা বিবাদের ক্ষেত্রে উনাকে যেভাবে কঠোর হওয়া উচিত ছিল, আজকে মুখ্যমন্ত্রী সেইভাবে কঠোর হচ্ছেন না। তাই সামনের দিনে মুখ্যমন্ত্রী কঠোর হন, আমরা বিরোধী দল, আমরা ওনার সঙ্গে আছি, আমরা সবাই আপনার সঙ্গে আছি, আপনি আরো শক্ত হন এবং শক্ত হাতে সেটা মোকাবেলা করুন, এবং আসামের জমি, আসামের মাটি এবং আসামকে যাতে সুরক্ষিত করে রাখা যায়, সেটাই হচ্ছে কি আমাদের মুখ্য উদ্দেশ্য। অধ্যক্ষ মহোদয়, আমি আমার বক্তব্য শেষ করছি, তার আগে আমি ছোট্ট একটা গল্প বলছি অধ্যক্ষ মহোদয়, যে এটা রাজ্য আছিল অধ্যক্ষ মহোদয়, এটা মানে সরু একটা রাজ্য এটা আছিল। রাজ্য সরকার যেতিয়া আছিলে তাতে এটা গাঁও এটা আছিল। গাঁৱত অধ্যক্ষ মহোদয়, গাঁৱত এটা মানুহে ৰুটি বিক্ৰী কৰি আছিল, ৰুটিৰ দোকান এটা আছিলে। ৰুটিৰ দোকান আছিলে, ৰুটিৰ মূল্যটো আছিল অধ্যক্ষ মহোদয় 5 টকা, পার প্লেট 5 টকা। এই মানুহজনে একদিন সিদ্ধান্ত কৰিলে যে এতিয়া জিএসটি লাগিছে, আটাৰ ওপৰত জিএসটি লাগিছে, চাউলৰ ওপৰত জিএসটি লাগিছে, খাদ্য বস্তুৰ ওপৰত জিএসটি লাগিছে, দামখিনি বঢ়াব লাগিব। ক'লে যে 10 টকা হ'ব লাগিব। এতিয়া 10 টকা যদি হ'ব লগা হয়, চৰকাৰৰ ওচৰত যাব লাগিব, চৰকাৰত যাই কিনে ক'ব লাগিব। তো তেখেতে সিদ্ধান্ত ল'লে যে চৰকাৰৰ ওচৰতে যাব। চৰকাৰৰ ওচৰতে যেতিয়া গ'লে, যাই কিনে ক'লে যে স্যার আমার এনেকা অবস্থা হয়েছে, আমার রুটির মূল্যটো অর্থাৎ প্লেটের মূল্যটো আমার 10 টাকা কৰিব লাগে।
তেখেতে ক'লে 10 টকা কৰিব লাগে আপুনি এটা কাম কৰক আপুনি যাই কিনে ঘোষণা কৰি দিয়ক আৰু যে কাইলৈৰ পৰা আমাৰ যেটো মানে প্লেট ৰুটিৰ প্লেট যেটো এটো 30 টকা হ'ব তেখেতে ক'লে স্যাৰ এটো কেনেকা হ'ব আৰু আমি 10 টকা বিচাৰিছো আপুনি 30 টকা ক'লে আমাৰ যিজন চৰকাৰে ক'লে যে আপুনি যাওক আপুনি যাই কিনে ঘোষণা কৰি দিয়ক কাইলৈৰ পৰা 30 টকা যেতিয়া ঘোষণা কাৰণ এই গাঁৱত আৰু ৰুটিৰ দোকান নাছিলে আৰু যেতিয়া ঘোষণা কৰিছিলে তেতিয়া মানে গাঁৱত হুলস্থুল লাগি গ'ল আৰু মানে চাৰিপিনে হুলস্থুল লাগি গ'ল আৰু কেনেকা 30 টকা হ'ব তেতিয়া গোটেই মানুহবোৰ গভৰ্ণমেণ্টৰ ওচৰত আহিলে আৰু আইকনে ক'লে যে এনেকুৱা আমাৰ এটাই ৰুটিৰ দোকান আৰু কোনো ৰুটিৰ দোকান নাই এতিয়া আমি কেনেকুৱা খাম এতিয়া 30 টকা কৰি দিলে এতিয়া জিএসটি লগাইছে মূল্যবৃদ্ধি হৈছে যদিও কিন্তু তাতে এটা মিনিমাম হ'ব লাগিছে এনেকুৱা কি হ'ল তো গভৰ্ণমেণ্টে ক'লে যে নাই আমি হেৰি কৰিছো পিছদিনা গভৰ্ণমেণ্টে ক'লে যে না 20 টকা কৰি দিওঁ 20 টকা কৰি দিলোঁ মানুহে ক'লে যে জিন্দাবাদ আমাৰ গভৰ্ণমেণ্টখন ঠিক আছে পিছতে এই গভৰ্ণমেণ্টৰ মুখ্যমন্ত্ৰী বিচাৰিলে এই মানুহজন ৰুটিৰ দোকানদাৰ মাতি আনি কেনে ক'লে যেতিয়া আমি 20 টকা কৰিছোঁ 10 টকা যদি এডিশ্যন হৈছে এইটো আমি ভাগ বতৰা কৰিলোঁ আমাৰ এনেকুৱা হ'ব নালাগে আমাৰ জমি আমাৰ মাটি যাতে সুৰক্ষিত থাকে এইটো আমি বিচাৰিছোঁ ধন্যবাদ পীযুষ হাজৰিকা ডাঙৰীয়া পীযুষ হাজৰিকা পাৰ্টিচিপেট কৰিম উত্তৰ ৰিপ্লাই নহয় পাৰ্টিচিপেট উত্তৰ নহয় তেওঁ ভাষণ ৰাখিব ভাষণ পাৰ্টিচিপেট কৰিম সুধি লৈছোঁ পাৰে নোৱাৰে পাৰে সন্মানীয় একেলগে কোৱাতকৈ মাজে মাজে কৈ থাকিলে ভাল নহ'লে একতৰফা হৈ যায় বস্তুটো একতৰফা হৈ যায় সন্মানীয় অধ্যক্ষ ডাঙৰীয়া অসম মেঘালয় অসম মিজোৰাম অসম নাগালেণ্ড অসম অৰুণাচল সীমা বিবাদ মানে আমি সকলোৰে লগত সীমা বিবাদত জড়িত অৰুণাচল আমাৰ প্ৰতিবেশী অৰুণাচলৰ লগত আমাৰ সীমা কাজিয়া আছে নাগালেণ্ডৰ লগত আমি প্ৰতিবেশী নাগালেণ্ডৰ লগত আমাৰ সীমাৰ কাজিয়া আছে মিজোৰাম আমাৰ প্ৰতিবেশী মিজোৰামৰ লগত আমাৰ কাজিয়া আছে আৰু একেধৰণে আমাৰ কাজিয়া মেঘালয়ৰ লগতো আছে এটা এটা সাধাৰণ প্ৰশ্ন আজি যদি আমাৰ ঘৰত আমাৰ গাঁৱৰ এখনত যদি চাৰিওফালে সীমাত মানুহ আছে মানুহ চাৰিওফালে এঘৰ মানুহৰ চাৰিওফালে সীমা আছে 4 ঘৰ মানুহ প্ৰত্যেক ঘৰৰ লগত যদি কাজিয়া হয় তেতিয়া আপাত দৃষ্টিত কি বুজায় যে এই মানুহঘৰ সকলোৰে লগত কিয় কাজিয়া লাগে এই মানুহঘৰৰ কিবা গণ্ডগোল আছে দিল্লীটো আচলতে তেনেকৈ কয় যে অসমে সকলোৰে লগত কাজিয়া লাগি ফুৰে এইটো আমি ভুক্তভোগী কিন্তু অধ্যক্ষ ডাঙৰীয়া কাজিয়া কিয় লাগিব লগা হ'ল অৰুণাচল অসমৰ পৰা ওলাই যোৱা মেঘালয় অসমৰ পৰা ওলাই যোৱা নাগালেণ্ড অসমৰ পৰা ওলাই যোৱা মিজোৰাম অসমৰ পৰা ওলাই যোৱা কাৰ দিনত ওলাই গৈছিলে অধ্যক্ষ ডাঙৰীয়া মানে যেতিয়া ওলাই গৈছিল তেতিয়া আমি সীমা সমস্যাটো ভালকে সমাধান নকৰিলোঁ আমি লাইনডাল ভালকে টানিব নোৱাৰিলোঁ আৰু আমি এতিয়া কাজিয়া লাগি 50 বছৰত যৌতুকত পোৱাৰ দৰে এইখন চৰকাৰেও পালোঁ অধ্যক্ষ ডাঙৰীয়া মই যেতিয়া সীমা বিবাদৰ এই সমস্যা সমাধানৰ কাৰণে আমি মেঘালয়ৰ কেইটামান অঞ্চললৈ গৈছিলোঁ সেইদিনাখন মই অৰুণাচলৰ মানুহ তাত কষ্টত থাকে তাত মানুহ বহুত কষ্টত থাকে তাত যদি মেঘালয়ে কাম কৰিবলৈ আহে আমি বাধা দিওঁ যদি আমি কাম কৰিবলৈ যাওঁ তাত মেঘালয়ে বাধা দিয়ে আজি দিছপুৰত বহি আমি ডাঙৰ ডাঙৰ কথা ক'ব পাৰোঁ কিন্তু সীমান্তত মানুহখিনি কিমান কষ্টত আছে তাৰ মানুহখিনিহে সেই কথা উপলব্ধি কৰিব পাৰে সেই সিদিনাখন মই আমাৰ বিহালী সমষ্টিত পৰে অৰুণাচল আৰু অসম সীমান্তৰ 4খন ডিস্পিউটেড গাঁৱৰ ফিল্ড ভিজিটলৈকে মই গৈছিলোঁ অধ্যক্ষ ডাঙৰীয়া আমাৰ গাঁওখনত আচলতে তাত 4খন গাঁও ডিস্পিউটেড এৰিয়া আমাৰ অৰুণাচলৰ পাহাৰৰ পৰা 1 কিলোমিটাৰৰ ভিতৰত পৰে 3খন অৰুণাচলী মানুহৰ বা অৰুণাচলী বাসিন্দাৰে 103খন গাঁও এখন গাঁও অসমীয়া কাৰ্বি গাঁও অসমীয়া কাৰ্বি গাঁওখনৰ মেক্সিমাম মানুহে অসমত থাকিব খোজে কিন্তু মই যোৱাৰ আগত আমাৰ ৰঞ্জিত দত্ত ডাঙৰীয়া এতিয়া নাই তেখেতৰ সমষ্টিত প্ৰতিদিন আমাৰ টিভি চেনেলটোত বোলে আহিলে এই অসমীয়া কাৰ্বি গাঁৱৰ মানুহখিনিয়ে ক'লে যে আমি অৰুণাচলৰ লগত যাম
অসমীয়া কাৰ্বি মানুহে ক'লে অৰুণাচলৰ লগত যাম, অসমৰ টিভিত ওলাল। পাছদিনাখন ৰঞ্জিত দত্ত ডাঙৰীয়া তাত গৈ ওলাল যে তহঁতি কিয় যাবলৈ ওলাইছ, তহঁতিতো আমাৰ অসমৰ মানুহ। তেতিয়া ক'লে আমাক কাৰেণ্ট দিব নোৱাৰে, ৰাস্তা বনাই দিব নোৱাৰে, আমি আপোনালোকৰ লগত কিয় থাকিম? এইটো হৈছে সমস্যা। আমি ৰাস্তা দিব নোৱাৰো, আমি কাৰেণ্ট দিব নোৱাৰো, কিয় দিব নোৱাৰো? ডিসপিউটেড। আমি যদি তাতে কাৰেণ্ট দিবলৈকে যাওঁ, অৰুণাচলে আমাৰ অফিচাৰক খেদি পঠাই দিয়ে, আৰু তেওঁলোকে যদি আহি পঠায় আমি তেওঁলোকক খেদি পঠাই দিওঁ। গতিকে সীমা সমস্যাটো সমাধান হোৱাটো অত্যন্ত জৰুৰী বুলি আমি উপলব্ধি কৰিছো। এইটো কামটো আগৰ চৰকাৰে নকৰিলে, এই সীমা সমস্যা সমাধান আগৰ চৰকাৰে নকৰিলে। আপুনি নেডাৰ কথা কৈছে, আপোনালোকৰ নৰ্থ ইষ্টাৰ্ণ কোঅৰ্ডিনেশ্যন কমিটি নাই নেকি? আপোনালোকে নেডাৰ কথা কৈ আমাক সমালোচনা কৰে, হয় নেডাৰ কৰি আমি সমস্যা সমাধান কৰিছো। আপোনালোকৰ নৰ্থ ইষ্টাৰ্ণ কংগ্ৰেছ কোঅৰ্ডিনেশ্যন কমিটি নাছিল নেকি? তেতিয়া আপোনালোকৰ অৰুণাচলত কংগ্ৰেছ গভৰ্ণমেণ্ট, অসমত কংগ্ৰেছ গভৰ্ণমেণ্ট, মেঘালয়ত কংগ্ৰেছ গভৰ্ণমেণ্ট, অসমত কংগ্ৰেছ গভৰ্ণমেণ্ট, মিজোৰামত কংগ্ৰেছ গভৰ্ণমেণ্ট, অসমত কংগ্ৰেছ গভৰ্ণমেণ্ট নাছিল নেকি? তাৰ পাছতো আপোনালোকে সমস্যা সমাধান কৰিব নিবিচাৰিলে কিয়? আপোনালোকে সিদ্ধান্ত ল'ব নোৱাৰে, আৰু এই সীমান্তত থকা মানুহখিনি বিপদত পৰক, সীমান্তত থকা মানুহখিনি স্কুল কলেজ নাইকিয়া হওক, তাৰ কাৰণে মানুহখিনিৰ কষ্ট হওক, আমাৰ চিন্তা নাই, আমি ক্ষমতালৈকে আহিব লাগে, সেইটোৱে আপোনালোকে কৰিলে। গতিকে আমি সমস্যা সমাধান কৰিব কৈছো, এতিয়া আপোনালোকে গালি পাৰে। আমাৰ ৰমেন কলিতা ডাঙৰীয়া এখন সমষ্টিত গাঁও এখন আছে। মই এদিন কৈছো, যোৱাবাৰ যেতিয়া মই মেঘালয় কমিটিখনৰ সভাপতি, আমাৰ পাৰ্টটোৰ চেয়াৰমেন আছিলো, সিটো পাৰ্টত চেয়াৰমেন আছিলে মেঘালয়ৰ ডেপুটি CM ডাঙৰীয়া। আমি সৰজমিন তদন্ত কৰিবলৈ গৈছিলো। যদি মেপখন আপোনালোকে মোক এদিন সুবিধা দিয়ে মই দেখাই দিম। এখন গাঁও সম্পূৰ্ণভাৱে মেঘালয়ৰ ভিতৰত, কিন্তু আমি এখন ল'বলৈকে সক্ষম হলো। কিয় সক্ষম হলো? যে গোটেইখিনি মানুহ, ৰাভা সম্প্ৰদায়ৰ মানুহ 100% মানুহে কৈছিল যে আমি অসমৰ থাকিম। জিমিৰি গাঁও, ইট ৱাজ লাইক এ আইলেণ্ড। যদি এইটো পানীৰ মাজত থাকিল হয়, ইট কুড হেভ বিন এ আইলেণ্ড। পাহাৰৰ মাজত মই কি ক'ম ভাষাটো নাজানো, এদিনাখনো কৈছো। চাৰিওফালে পাহাৰ, মানে মেঘালয়, আৰু সৰু সৰু এটা লিংলিঙীয়া ৰাস্তা, এটা 10 ফুটৰ ৰাস্তাৰে গাঁওখন অসম মেঘালয়ৰ ভিতৰত। মই যেতিয়া গ'লো, আৰু মোৰ লগত যেতিয়া ডেপুটি CM মেঘালয় গ'ল, তাৰ 100% মানুহে ক'লে আমি থাকিব খোজো অসমৰ লগত। তেতিয়া আমাৰ আকৌ মিটিং হ'ল, তেওঁ তাতো মেঘালয়ৰ ডেপুটি CM একো নকলে। আহি আমি গুৱাহাটীত মিটিং কৰিলো, তাত তেখেতে ক'বলৈ বাধ্য হৈ গ'ল যে হয়, জিমিৰি গাঁওখন মেঘালয়ত নহয় অসমত থাকিব লাগে, কাৰণ তাৰ মানুহে ক'ত থাকিম বুলি কয়, অসমত থাকিম বুলি কয়। তেতিয়া প্ৰথম অৱস্থাত এটা যুক্তি তৰ্ক হৈছিলে যে মেঘালয়ৰ 3 কিলোমিটাৰ ভিতৰত অসমৰ গাঁও কেনেকৈ হ'ব? মই তেতিয়া কৈছিলো যে মানুহ এখন গাঁও কিন্তু মই এৰিব নোৱাৰো। কিয় এৰিব নোৱাৰো? তাৰ এটা মানুহেও মেঘালয়ত যাম বুলি কোৱা নাই, তাৰ এটা মানুহে মেঘালয়ত যাম বুলি কোৱা নাই। গতিকে মই কৈছিলো যে মোক এটা 15 ফুটৰ ৰাস্তা দিয়ক, এই গাঁওখন লাগিবই, আৰু এই গাঁওখন আমি ৰাখি দেখুৱালো। গতিকে অধ্যক্ষ ডাঙৰীয়া, মই আকৌ কৈছো আমি সমস্যা সমাধান কৰিব লাগে। কিমান আৰু কাজিয়া লাগি থাকিম? কিমান আৰু আমি এই 7 ভনীৰ মাজত কাজিয়া লাগি থাকিম? আৰু অসমে সকলোৰে লগত কাজিয়া লাগিব, অসমে সকলোৰে ওপৰত দাদাগিৰি কৰিব বুলি দিল্লীত গৈ সকলোৱে কৈ ফুৰে, আৰু আমাৰ প্ৰতিচ্ছবি বেয়া হয়। আমি সকলোৱে একেলগে থাকিব লাগে। আমি 8খন নৰ্থ ইষ্টৰ অষ্টলক্ষ্মী একেলগে থাকিব লাগে। গতিকে তাৰ কাৰণে আমি সমস্যা সমাধান কৰিব গৈছো। সমস্যা সমাধান কৰিবলৈ যাওঁতে এৰা ধৰা কৰবাত কৰিব লাগে, আৰু তাৰ কাৰণে এৰা ধৰা কি কৰিছো? পিপুলছ মেণ্ডেট, এই কথাটো লৈ আমি এৰা ধৰা কৰিছো। তাৰ মানুহক ফৰ্চফুলি ৰাখিব নোৱাৰো। আজি যদি লাম্পিৰ 100% মানুহে কয় উই ৱান্ট টু লিভ উইথ আছাম, এণ্ড দেট শুড বি টেকেন ফ্ৰম মেঘালয়া। যদি লাম্পিৰ মানুহে, আকৌ কৈছো, ইফ লাম্পি পিপল ডিমাণ্ডছ উই ৱান্ট টু গো উইথ আছাম, nobody can resist, nobody should resist, nobody should prevent. গতিকে মই বিধায়িকা ডাঙৰীয়ানীক অনুৰোধ কৰিম, আপুনি আপোনাৰ সমষ্টিৰ গোটেই মানুহখিনিক কওক যে নট এ ছিংগল পাৰ্চন ৱান্ট টু গো টু মেঘালয়া। আপুনি সেইটো কওক, লাম্পি গাঁও আমি আনি দেখাম, এই সদনত আমি প্ৰতিশ্ৰুতি দিছো। কিন্তু মানুহক ফৰ্চফুলি ৰাখিব নোৱাৰি, মানুহক ফৰ্চফুলি ৰাখিব নোৱাৰি। লাম্পিৰ মানুহে যদি কয়, লাম্পিৰ 90% মানুহে যদি কয়
আমি মেঘালয়লৈ যাম কি যুক্তিত আপোনালোকে ৰাখিব কওকচোন গতিকে বাহিৰেও আপোনাৰ দায়িত্ব আপুনি দায়িত্ব পালন কৰক লাম্পিৰ মানুহখিনিক কওক যে আমি অসমত থাকিম উই ডোন্ট ৱান্ট টু গো উইথ মেঘালয়া আৰু সেইটো আমি কৰি দেখাম সেই কামটো কৰিবলৈ আপোনাক মই অনুৰোধ কৰিছোঁ চৰকাৰ কৈছোঁ ডেফিনেটলি আছোঁ মানুহখিনিক আপুনি সহায় কৰক আপুনি সমষ্টিৰ মালিক আপুনি সমষ্টিৰ তাত বিধায়িকা মই যেনেকৈ ঝিমিৰি গাঁওখন ৰাখিছোঁ ঝিমিৰি গাঁওখন এনেকৈ বুকু দাঁত এনেকৈ টেবুলত হাত ঢকিয়াই ৰাখিছোঁ আপুনি লাম্পিৰ মানুহখিনিক জাগ্ৰত কৰক আমি আপোনালোকৰ লগত আছোঁ আমি আমাৰ গাঁওখন কিয় এৰি দিম আপুনি ঝিমিৰি গাঁৱলৈ বলক ঝিমিৰি গাঁৱৰ মেপখন লাগিলে মই কালি আনি দেখাই দিম 3 কিলোমিটাৰ ভিতৰত ঝিমিৰি গাঁও মেঘালয় পাহাৰত সেইখন আমি ৰাখি দেখুৱাইছোঁ লাম্পিও ৰাখি দেখুৱাম মানুহখিনিক আপোনালোকে কওক মানুহখিনিক আপুনি বুজাওক যে লাম্পিৰ এটাও মানুহ মেঘালয়ৰ লগত নাযায় আজি কমলাক্ষ দেৱপ্ৰকাশ ডাঙৰীয়াই লাইলাপুৰৰ ঘটনাৰ কথা কৈছে আগতীয়াকৈ কেতিয়াও এনেকুৱা হোৱা নাছিল নেকি কালি মই আকৌ এদিনাখন অহা নিচিনা কম এই যে 1 বছৰ আগলৈকে সীমান্তত অতি কমেও 10 বাৰ অসমীয়া মানুহ লাঞ্ছিত হৈছে অসমীয়া মানুহৰ মৃত্যুৰ মুখত পৰিছে তাৰ বেছিভাগে চৰকাৰ আপোনালোকৰ দিনত আছিল আৰু তেতিয়া আপোনালোকে এইবিলাক কথা আপোনালোকে নকয় তেতিয়া কথা আপোনালোকে নকয় মুঠতে আপোনালোকে এইটোৱে কৰিলে সমস্যা হৈ থাকিব লাগে সমস্যা হৈ থাকিব লাগে আৰু আমি অৰুণাচলৰ লগত কাজিয়া কৰি থাকিব লাগে আমি মেঘালয়ৰ লগত কাজিয়া কৰি থাকিব লাগে আমি নাগালেণ্ডৰ লগত কাজিয়া কৰি থাকিব লাগে আৰু প্ৰতিচ্ছবিটো কি হ'ব লাগে অসম দন্দুৰা ৰাজ্য চবৰে লগতে কাজিয়া লাগি ফুৰে অসমে চবৰে ওপৰত দাদাগিৰি কৰি ফুৰে এইটো কাম আমি হ'বলৈ দিব নোৱাৰো আমি আকৌ কৈছো এই 7খন ৰাজ্য আমি একেলগে থাকিব লাগে লগত ছিকিম আছে একেলগে থাকিব লাগে তাৰ কাৰণে সমস্যা সমাধান হ'ব লাগে সীমা সমস্যা সমাধান হ'ব লাগে সেই কামটো কৰিছো আৰু সেই কাম কৰিবলৈ প্ৰতিশ্ৰুতিবদ্ধ আকৌ কৈছো বাইদেউ এই যে মই এদিনাখন ক'লো আমাৰ বিহালীৰ আমাৰ অসমীয়া কাৰ্বি সম্প্ৰদায়ৰ গাঁৱৰ মানুহে আমাৰ আগত ক'লে আমাৰ আগত থাকিলে অসমত থাকিম বুলি ক'লে কিন্তু তাৰ আগত 3 দিনৰ আগত টিভিত কৈ দিছে আমি অৰুণাচলৰ লগত যাম কিয় আমি তাতে ডেভেলপমেণ্টৰ কাম কৰিব পৰা নাই সেই মানুহখিনি কি কষ্টত থাকে সেই উপলব্ধি কৰি আছোঁ গতিকে সেই কাম যাতে নহওক আপোনালোকে সহযোগিতা কৰক আপোনালোকে আপোনালোকৰ নিজ এৰিয়াৰ মানুহখিনিক জাগ্ৰত কৰক আমি অৰুণাচলৰ লগত নাযাওঁ আমি নাগালেণ্ডৰ লগত নাযাওঁ আমি মেঘালয়ৰ লগত নাযাওঁ তেতিয়া আমাৰ কামখিনি কৰা সহজ হ'ব সেইখিনি কৰিবলৈ আপোনালোকক অনুৰোধ জনাই মোৰ বক্তব্য সামৰিছোঁ ধন্যবাদ ঘৰত নালাগে কমলেকশ্যন নালাগে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আৰু অৰুণাচলৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যোৱা 15 জুলাই তাৰিখে নামচাই ডিক্লাৰেশ্যন বুলি এটা ডিক্লাৰেশ্যন কৰিছে আসাম অৰুণাচলৰ সীমা সমস্যাৰ সমাধান কৰিবৰ কাৰণে যাক নামচাই ডিক্লাৰেশ্যন আৰু এই ডিক্লাৰেশ্যনত 123খন ডিছপিউটেড গাঁৱৰ ভিতৰত 86 গাঁও মানে বিবেচনাৰ কাৰণে আঁতৰি লৈছে আৰু 12টা ৰিজনেল কমিটি গঠন কৰিছে তাৰ এখন কমিটিত মোকো মেম্বাৰ দিছে আৰু এখন কমিটি মিটিঙলৈ মোক মাতিছিলে কিন্তু মই এটা মেডিকেল গ্ৰাউণ্ডত এই মিটিং মই এটেণ্ড কৰিব পৰা নাই এটা বৰ্ডাৰ মিনিষ্টাৰ অতুল বৰা ডাঙৰীয়াৰ নেতৃত্ব লৈছিলে আৰু এটা লখিমপুৰ ডিষ্ট্ৰিক্টত ছাৰ এতিয়া আমাৰ আসাম অৰুণাচলৰ সীমা সমস্যাটো আসাম মেঘালয়ৰ পৰা অলপমান বেলেগ হয় আসাম মেঘালয়ত বেছিভাগ গাঁওবিলাক মিনিষ্টাৰে ক'লে মেঘালয়ত যাব খোজে বহুতে গাঁও এনেকুৱা আছে কিন্তু লখিমপুৰৰ চিটুৱেশ্যনটো অলপ বেলেগ আসাম অঞ্চল কাৰণ মেইনলি লখিমপুৰ জিলাত 4খন ৰিজাৰ্ভ ফৰেষ্ট আছে সংৰক্ষিত বনাঞ্চল এটা দুলুং এটা কাকৈ এটা ৰঙা ৰিজাৰ্ভ আৰু এটা পথালি পাহাৰত বিহপুৰীয়া ছাইডৰ এইটো আছে এতিয়া ছাৰ অৰুণাচলৰ যদিও মাননীয় মুখ্যমন্ত্ৰীয়ে কৈছে 123খন গাঁও আছে ডিছপিউটেড ভিলেজ তাৰে 86 আমি টেক আপ কৰিছোঁ ছাৰ্ভে কৰিবৰ কাৰণে অপিনিয়ন ল'বৰ কাৰণে কিন্তু অৰুণাচলে অকল গাঁও বিচৰা নাই অৰুণাচলে ছাৰ স্পষ্টভাৱে কৈছে যে তেওঁলোকে ৰাজগড় আলি বুলি এটা হিষ্টৰিকেল আলি এটা আছে ৰাজগড় আলি এই ৰাজগড় আলিটো তেওঁলোকে কৈছে আসাম অৰুণাচলৰ বৰ্ডাৰ কৰিব লাগে আৰু এই ৰাজগড় আলিটো যদি বৰ্ডাৰ কৰে তেতিয়াহ'লে লখিমপুৰ জিলাৰ এখনো ৰিজাৰ্ভ ফৰেষ্ট সংৰক্ষিত বনাঞ্চল অসমৰ হাতত নাথাকে গাঁও কথাটো অহাই নাই এতিয়া ছাৰ মাননীয় মন্ত্ৰী ডাঙৰীয়াক তেখেতে যিখিনি চেণ্টিমেণ্টত কৈছে যে আমি
মুখ্যমন্ত্ৰী যিটো ইনিচিয়েটিভ লৈছে আসাম মেঘালয় আসাম অৰুণাচল আসাম নাগালেণ্ড এইবিলাক ছাৰ নিষ্পত্তি কৰিবৰ কাৰণে এইটো আমি ৱেলকাম কৰিছোঁ আদৰণি জনাইছোঁ কিন্তু আমাৰ মাননীয় মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াই যিখিনি ছাৰ আমি সদায় কাজিয়া কৰি থাকিম নেকি সদায় আমি সীমা বিবাদত আমি ব্যস্ত হৈ থাকিম নেকি বুলি কৈছে ছাৰ এতিয়া কাজিয়া বন্ধ কৰাৰ নামত সীমা সমস্যা নিষ্পত্তি কৰাৰ নামত আমি কি সাৰেণ্ডাৰ কৰিম নেকি যে আমি কাজিয়া নকৰোঁ সীমা সমস্যা নিষ্পত্তি কৰিম সেইবুলি আমি কি জাতি মাটি বেটি কথাটো পাহৰি যাম নেকি আমি পাহৰিব নোৱাৰোঁ আমি কোনেও কাজিয়া নিবিচাৰোঁ সীমা বিবাদ হৈ থকাটো আমি কোনো নিবিচাৰোঁ নিষ্পত্তিটো আমি বিচাৰোঁ কাজিয়া বন্ধ হোৱাটো আমি বিচাৰোঁ কিন্তু তাৰ বিনিময়ত ছাৰ আমি অসমৰ যিটো স্বাৰ্থ সুৰক্ষা এইটো আমি বিসৰ্জন দিব নোৱাৰোঁ যাৰ কাৰণে 1987 ছাৰ যেতিয়া অৰুণাচল ষ্টেট হ'ল ট্ৰাইপাৰ্টি টক এটা কমিটি এটা বনাই দিছিলে এই ট্ৰাইপাৰ্টি কমিটিয়ে ৰিকমেণ্ড কৰিলে অসমৰ কিছুমান জেগা অৰুণাচলত দিব লাগে তেতিয়া কংগ্ৰেছ গভৰ্ণমেণ্টে বুজাই আছিলে আসাম গভৰ্ণমেণ্টে তেতিয়া ছাৰ এইটো সুপ্ৰিম কোৰ্টত কণ্টেষ্ট কৰিলে যাৰ কাৰণে কেছ নম্বৰ আছে ছাৰ এইটো অৰিজিনেল সুট নম্বৰ 1989 সুপ্ৰিম কোৰ্টৰ এই কেছটো এতিয়াও বিচাৰি আছে এই সুপ্ৰিম কোৰ্টত আসাম গভৰ্ণমেণ্টে আমি কেছটো কিয় দিলোঁ এই ট্ৰাইপাৰ্টি কমিটিয়ে যিটো ৰিকমেণ্ড কৰিছিলে অসমৰ কিছুমান এৰিয়া অৰুণাচলক দিব লাগে সেইটো আমি আসাম গভৰ্ণমেণ্টে তেতিয়া মনা নাছিলোঁ কংগ্ৰেছ চৰকাৰৰ দিনত যাৰ কাৰণে সুপ্ৰিম কোৰ্ট আমি কৰিলোঁ আৰু সুপ্ৰিম কোৰ্টত ছাৰ কেছটো পেণ্ডিং আছে ছাৰ এতিয়া আপুনি ছাৰ অৰুণাচলে যি 4খন আমাৰ ৰিজাৰ্ভ ফৰেষ্ট বিচাৰিছে দুলুং ৰিজাৰ্ভ ফৰেষ্ট কাকৈ ৰঙা ৰিজাৰ্ভ আৰু পথালি পাহাৰ অঞ্চলটো ছাৰ যদি এই গাঁওবিলাক তাত গাঁও আছে ৰঙা ৰিজাৰ্ভত 6খন আছে দুলুং ৰিজাৰ্ভত হয়তো 3-4খন গাঁও আছে কাকৈতো গাঁও আছে ছাৰ এই গাঁওবিলাক কেতিয়া ইষ্টাব্লিছ হৈছিলে এই গাঁওবিলাক কেতিয়া স্থাপন কৰা হৈছে যদি ছাৰ ইনাৰ লাইন ৰেগুলেশ্যন কেতিয়া কৰিছিলে 1873 এই 1873 যেতিয়া ব্ৰিটিছে ইনাৰ লাইন ৰেগুলেশ্যন কৰিছিলে তেতিয়া এই গাঁওবিলাক তাত আছিলে নে নাই ছাৰ তাৰপিছত ব্ৰিটিছে নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ট্ৰেক বুলি আৰু এটা অৰ্ডাৰ উলিয়ালে কেতিয়া উলিয়ালে 1915 1915 চনত যেতিয়া নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ট্ৰেক কৰিলে 1915 চনত তেতিয়া এই গাঁওবিলাক এতিয়া য'ত আছে তাত আছিলে নে নাই 1915 তাৰপিছত ছাৰ ভাৰত চৰকাৰে নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ এজেঞ্চি খুলিলে কেতিয়া 1954 যাক চমুকে নেপা বুলি কয় 1954 নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ এজেঞ্চি তেতিয়া এই গাঁওবিলাক তাত আছিলে নাই এতিয়া য'ত আছে তেতিয়া এই গাঁওবিলাক মই জনামতে ছাৰ নাই তাৰপিছত 1972 অৰুণাচল প্ৰদেশ ইউনিয়ন টেৰিটৰী হ'ল তেতিয়া এই গাঁওবিলাক তাত আছিলে নে নাই তাৰপিছত 1987 অৰুণাচল ষ্টেট হ'ল তেতিয়া এই গাঁওবিলাক তাত আছিলে নে নাই তেতিয়া এই গাঁওবিলাক ছাৰ তাত নাছিলে দুলুং সংৰক্ষিত বনাঞ্চল অৰুণাচলে বেদখল কৰিছে তাত গাঁও বহাইছে চাৰ্কুল অফিচ বহাইছে বিডিঅ অফিচ বনাইছে স্কুল কলেজ বহাইছে কাকৈ ৰিজাৰ্ভ ফৰেষ্ট দখল কৰিছে চাৰ্কুল অফিচ বহাইছে ইলেক্ট্ৰিচিটি লাইন টানিছে হস্পিটেল বনাইছে এল পি স্কুল বনাইছে হাই স্কুল বনাইছে পিছত আগতে নহয় তেনেকৈ ৰঙা ৰিজাৰ্ভত 6খন গাঁও বহাইছে ৰাস্তা বনাইছে ইলেক্ট্ৰিচিটি লাইন দিছে হস্পিটেল চাৰ্কুল অফিচ বিডিঅ অফিচ বহাইছে পিছত আগতে নহয় এতিয়া যদি চৰকাৰে এতিয়া অৱশ্যে মই মাননীয় মুখ্যমন্ত্ৰীক অলপ আগতে আমাৰ লাঞ্চৰ সময়ত মই মাননীয় মুখ্যমন্ত্ৰীক অলপ সুধিছিলোঁ লগ ধৰি পেলাই যে 15 তাৰিখে কাৰণ নামচাই ডিক্লাৰেশ্যনত কৈছিলে কি 15 ছেপ্টেম্বৰৰ ভিতৰত আসাম অৰুণাচলৰ ডিস্পিউটটো ৰিজল্ভ কৰা হ'ব বাই 15 ছেপ্টেম্বৰ এইবুলি নামচাই ডিক্লাৰেশ্যনত কোৱা হৈছিলে সেইকাৰণে মই মাননীয় মুখ্যমন্ত্ৰীক সুধিলোঁ যে এইটো 15 ছেপ্টেম্বৰটো ফাইনেল নেকি অৱশ্যে মাননীয় মুখ্যমন্ত্ৰীটো জনাইছে এইটো অকল ইণ্টাৰিম ৰিপৰ্টটোৱে দিব 15 ছেপ্টেম্বৰত ফাইনেল ৰিপৰ্টটো 15 ছেপ্টেম্বৰত নিদিয়ে কাৰণ ছাৰ 15 ছেপ্টেম্বৰৰ ভিতৰত ফাইনেল ৰিপৰ্টটো দিব পৰা নহয় কাৰণ ছাৰ্ভে কৰিব লাগিব আৰু হিষ্টৰিকেল ডকুমেণ্টবিলাক তেতিয়া চাব লাগিব ছাৰ্ভেৰ সময়ত আমাৰ বৰ্ডাৰ মন্ত্ৰী আছে ইয়াতে ডাঙৰীয়াই সেইকাৰণে ছাৰ আমি আমাৰ মাননীয় মন্ত্ৰী পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰ জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াই যিটো কৈছে হয় আমি কাজিয়া কৰি থকাটো ভাল নহয় আমি সীমা বিবাদৰ দ্বাৰা লিপ্ত হৈ থকাটো ভাল কথা নহয় কিন্তু এই বুলি আমি নিজৰ মাটি বেটিও এৰি দিব নোৱাৰোঁ মাটি বেটি যদি আমি এৰি দিওঁ তেতিয়া আমি চাৰেণ্ডাৰ কৰাৰ নিচিনা হ'ব আৰু মই আসাম মেঘালয়টো মোৰ কোনো জ্ঞান নাই মই নকওঁ আসাম নাগালেণ্ড মোৰ নাই কিন্তু আসাম অৰুণাচল কথাটো মই কৈছোঁ
তাত গাঁও তাতো নহয়, কিন্তু তাত কিন্তু সংৰক্ষিত বনাঞ্চল আছে। সিদিনা মাননীয় মন্ত্ৰী জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰী জনমলৰ পৰা যাওঁতে তাত কেনেকুৱা কাজিয়া হৈছে, আপুনি গুচি যোৱাৰ পিছত ডাঙৰ কাজিয়া হৈছে। সেইকাৰণে সংৰক্ষিত বনাঞ্চলৰ ওপৰত ডিছকাশ্যন একচুৱেলি নোহোৱা নাই, সেইটো কেন্দ্ৰীয় চৰকাৰে হেৰি কৰা হ'ব। আপোনাক মই জাষ্ট ক্লিয়াৰিফিকেশ্যন দিলোঁ। মই যিটো জেগাত গৈছিলোঁ সেইটো সংৰক্ষিত বনাঞ্চল, তাত তেওঁলোকৰ ডিমাণ্ডটো নাখাতে, আমাৰ ডিমাণ্ডটো নাখাতে, সেইটো কেন্দ্ৰীয় চৰকাৰলৈকে প্ৰস্তাৱ দিয়া হ'ব, কেন্দ্ৰীয় চৰকাৰে ডিচাইড কৰিব। এইকাৰণে কৈছোঁ, তেওঁলোকে যিটো ৰঙা ৰিজাৰ্ভত 6খন গাঁও আছে, দুলুং ৰিজাৰ্ভত মই নাজানো কিমান গাঁও আছে, তাৰপিছত কাকৰতো আছে, আৰু তেওঁলোকে কিন্তু অৰুণাচল এইটো স্পষ্ট কৰিছে যে ৰাজগড় আলিটোৱে বাউণ্ডাৰী হ'ব তেওঁলোকৰ মতে। সেইকাৰণে মই কৈছোঁ যে চৰকাৰে হ'ব, কমিটি ছাৰ্ভে কৰিব, এই কৰিব, কিন্তু সেইকাৰণে মই কৈছোঁ যে আপুনি যিখিনি ক'লে যে কংগ্ৰেছৰ দিনত একো নহ'ল, যে আমি আসাম অৰুণাচলৰ ক্ষেত্ৰত 1987 ট্ৰাইপাৰ্টিক কমিটিয়ে যিটো ৰিকমেণ্ড কৰিছিলে তাক আমি প্ৰটেষ্ট কৰি সুপ্ৰিম কোৰ্ট কৰিছোঁ, আৰু সুপ্ৰিম কোৰ্টৰ কেছটো পেণ্ডিং আছে। আৰু আমি কাজিয়া নিষ্পত্তিৰ নামত, সীমা বিবাদ নিষ্পত্তিৰ নামত আমি মানে আমাৰ জাতি মাটি বেটি আমি চাৰেণ্ডাৰ কৰিব নালাগে। মাননীয় অধ্যক্ষ মহোদয়, আমাৰ সন্মানীয় সদস্য ভৰতনৰ ডাঙৰীয়াই বিশেষকৈ লখিমপুৰ ধেমাজি সীমান্ত অৰুণাচল সীমান্তৰ কথা কৈছে, আৰু কেইদিনমান আগত মই যিহেতু তাত গৈছোঁ আৰু মই নিজেই সৰজমিনভাৱে চাই আহিছোঁ, গতিকে মোৰ অভিজ্ঞতাখিনিও আপোনালোকক কওঁ। কথাটো হ'ল যে আমি সকলোৱে এটা কথা স্বীকাৰ কৰোঁ যে আমি এই 7 ভনী, যাক আমি 7 ভনী বুলি কওঁ, এটা মাকৰে সন্তানৰ দৰে, আমি গোটেইকেইজন একেটা পৰিয়ালৰে মানুহ। সময়ৰ হতত হয়তো আমি বেলেগ বেলেগ হৈছোঁ, গতিকে এই বেলেগ বেলেগ হৈ মাটিৰ কাজিয়াবিলাক কোৰ্ট কাছাৰীত কৰি থকা ভাল নে আমি নিজৰ মাজত ভাই ককাইকেইজনে মিলিজুলি সমাধান কৰা ভাল? আমাৰ লক্ষ্য হ'ল কংগ্ৰেছে কৰিছিল কোৰ্ট কাছাৰী, আৰু য'ত এতিয়াও কোৰ্ট কাছাৰী চলিয়ে থাকে তাৰ কোনো সমাধান নাই। এতিয়া আমি ভাই ককাইকেইজন লগ হৈ পেলাই আলোচনা কৰি এটা সীমা বনাব খুজিছোঁ, সেইটোতো ভাল কথা। আমাৰেতো ভাই, অৰুণাচলটো বেলেগ একো নহয়, কেইবছৰমান আগলৈকে এখন অসমে আছিল, মেঘালয়তো বেলেগ নহয়, কেইবছৰমান অসমে আছিল। আজি আমি আমাৰ মাজত এটা আলোচনাৰ মাজেৰে সমাধান সূত্ৰ এটা ওলাব বিচাৰিছোঁ। গতিকে আপুনি জাতি মাটি অমুক এৰি দিম চেণ্টিমেণ্ট এই ধৰণৰ কথাতকৈ আমাৰ 2 ভাই ককাই মাজত কেনেকৈ সমাধান সূত্ৰ ওলাব পাৰোঁ সেইটো ডাঙৰ কথা। এতিয়া অসম মেঘালয় সীমান্ত কি অসম অৰুণাচলৰ যিখিনি সীমান্ত ধেমাজি বা এই অঞ্চলত ইয়াত বেছিভাগেই ৰিজাৰ্ভ ফৰেষ্ট, গতিকে ৰিজাৰ্ভ ফৰেষ্টৰ ক্ষেত্ৰত আমি আচলতে সিদ্ধান্ত ল'ব নোৱাৰোঁ। আৰু তাৰ ৰিজাৰ্ভ ফৰেষ্টবিলাক এনেকুৱা, অসমে কওঁ যে এইখন আমাৰ অসমৰ ৰিজাৰ্ভ ফৰেষ্ট, অৰুণাচলে কয় সেইখনে অভাৰলেপ কৰি অৰুণাচলে কয় তেওঁলোকৰ সেইখন ৰিজাৰ্ভ ফৰেষ্ট, তেওঁলোকে এটা বেলেগ নামেৰে কয়, আমি এটা বেলেগ নামেৰে কওঁ। কথাটো এনেকুৱাই যে আমি এখন অৰুণাচলৰ সীমান্তত কওঁ যে এইখন অমুক ৰিজাৰ্ভ ফৰেষ্ট, এইখন আমাৰ, তেওঁলোকে কয় যে এইখন ৰিজাৰ্ভ ফৰেষ্টৰ নাম অমুক, এইখন আমাৰ, কিন্তু এৰিয়া একেটাই, তেওঁলোকে ডিমাণ্ড। এতিয়া আমি কেইদিনমান আগত এটা সিদ্ধান্ত লৈছিলোঁ যে ছাৰ্ভে অফ ইণ্ডিয়াই, ভাৰতবৰ্ষৰ ছাৰ্ভে অফ ইণ্ডিয়াই মেপৰ বাউণ্ডাৰী লাইনটো কোনটো কৈছে, যিটো পলিটিকেল লাইন বুলি কওঁ, সেই বাউণ্ডাৰী লাইনটো অসমেও আনিলে অৰুণাচলেও আনিলে। তেওঁলোকে মেপৰ লাইনটো দেখুৱাই দিলে যে এইটো আমাৰ বাউণ্ডাৰী, এইটো আমাৰ পলিটিকেল বাউণ্ডাৰী, যিটো অসম অৰুণাচল বিভাজন হওঁতে আমি সীমা নিৰ্ধাৰণ কৰিছিলোঁ। তাৰপিছত তেওঁলোকে এখন মেপ দিলে যে তেওঁলোকে কোনটো ক্লেইম কৰিছে, তেওঁলোকে সেই বাউণ্ডাৰীৰ তলত কেনেকৈ ক্লেইম কৰিছে, কোনটো কোনটো এৰিয়া ক্লেইম কৰিছে। আপুনি যেনেকৈ আলিটোৰ কথা ক'লে, সেই আলিটো লৈ ক'ত কেনেকৈ ক্লেইম কৰিছে, তেওঁলোকে এটা বাউণ্ডাৰী দিলে। তাৰপিছত আৰু এটা কথা, আপোনালোকে যেনেকৈ কোৰ্টত গৈছিল, তাৰপিছতে জাষ্টিছ চেটাৰ্জীৰ এখন কমিটি হৈছিলে, জাষ্টিছ চেটাৰ্জীৰ কমিটিত ক্লিয়াৰলি এটা কথা কৈ থোৱা আছে যে অসম অৰুণাচলৰ সীমান্তত 3 কিলোমিটাৰ ভিতৰলৈকে বা 3 কিলোমিটাৰ সীমাৰ ভিতৰত আমি আলোচনা কৰিব লাগে বা আলোচনা কৰি সিদ্ধান্ত ল'ব পাৰোঁ। তাৰমানে যিটো ছাৰ্ভে অফ ইণ্ডিয়াই লাইন বনাই দি গ'ল, তাৰ 3 কিলোমিটাৰলৈ আমি আলোচনা কৰিব লাগে বুলি জাষ্টিছ চেটাৰ্জী কমিটিয়ে দি থৈছে, আৰু আমি সেই বেছতে আলোচনা কৰিছোঁ। গতিকে আমি চালো যে এই তেওঁলোকে যিখন অসম অৰুণাচল সীমান্তৰ ধেমাজি লখিমপুৰত 57খন গাঁও তেওঁলোকে ক্লেইম কৰিছিল, আৰু মাটিকালি কিবা এটা ক্লেইম কৰিছিল, মাটিকালিটো বাউণ্ডাৰীটো তেওঁলোকে আঁকি দিছিলে। আমি সেই গাঁওকেইখনৰ 57খন গাঁৱৰ ভিতৰত চালো যে তাৰে 17খন গাঁও অৰুণাচল সীমান্তৰ ভিতৰতে আছে, আৰু মানুহখিনি অৰুণাচলতে থাকিব বিচাৰে। তেওঁলোকক যেতিয়া আমি তেওঁলোকৰ ওচৰলৈ গ'লো, তেওঁলোকে অৰুণাচলতে থাকিব বিচাৰে, আৰু তেওঁলোক 57খন ইতিমধ্যে বাউণ্ডাৰী লাইনটো যিটো পলিটিকেল লাইন, সেই পলিটিকেল লাইনৰ সিফালে আছে, একেবাৰে সীমাত আছে বা ইফালে আছে।
গতিকে এই 17খন গাঁৱৰ কথাই আমি নামচাই ডিক্লেৰেশ্যনত কথা পাতি তেওঁলোকৰ যেহেতু তেওঁলোকৰ ভিতৰতে আছে তেওঁলোকৰে মানুহ আছে তেতিয়া আমি সেই 17খন গাঁৱৰ কথা কৈছিল আৰু বাকি যি গাঁও আছিল এই 36খন গাঁৱলৈ মই সিদিনাখন গৈছিল 36খন গাঁৱত মই গোটেই কেইখন গাঁৱতে এটা কথাই দেখা পালো য'ত আদি আৰু গালো মানুহ আছে আদি আৰু গালো মানুহে কয় যে আমি অৰুণাচলত থাকিব বিচাৰো য'ত মিচিং ৰাভা আহোম বা কোচ ৰাজবংশী মানুহ আছে তেওঁলোকে কয় আমি অসমৰ লগত থাকিব বিচাৰো একেবাৰে স্পষ্ট তাত কথাটো হ'ল যে আদি আৰু গালো মানুহে কয় যে আমি অৰুণাচলত থাকিব বিচাৰো আৰু বাকি কমিউনিটিৰ মানুহখিনি কয় আমি অসমত থাকিব বিচাৰো এতিয়া আমি সেই বাউণ্ডাৰী লাইনটো তেওঁলোকৰ ক্লেইম বাউণ্ডাৰী অৰিজিনেল সাৰ্ভে অফ ইণ্ডিয়াৰ বাউণ্ডাৰী আৰু 3 কিলোমিটাৰৰ ৰেঞ্জৰ যিটো বাউণ্ডাৰী তিনটা বাউণ্ডাৰী চাই আমি এটা প্ৰপ'জ বাউণ্ডাৰী আমি তেওঁলোকক ৰেডি কৰি দিছো এই প্ৰপ'জ বাউণ্ডাৰীটো এনেকুৱা যদিও সেইবিলাক সংৰক্ষিত বনাঞ্চল গতে সিদ্ধান্ত কেন্দ্ৰ চৰকাৰে ল'ব আমি তাত একো সিদ্ধান্ত ল'ব নোৱাৰো প্ৰপ'জ বাউণ্ডাৰী এনেকুৱা কৰিছো যে একেখন গাঁৱৰে আদি বস্তিটো অৰুণাচলত গৈছে মিচিং বস্তিটো অসমত আহিছে মাজেৰে বাউণ্ডাৰী হৈছে য'ত তাৰ মানুহে কমন মানুহে সেইটো বিচাৰিছে কমন মানুহে কৈছে যে আমি আদিৰে পৰা ইয়াৰ পৰা এটা সিদ্ধান্ত লৈছো যে এইটোকে আমি বাউণ্ডাৰী বুলি ভাবি ইমান দিন চলি আছো আদি মানুহেখিনি কয় যে বা গালো মানুহেখিনি কয় যে আমি অৰুণাচলত আছো মিচিং মানুহখিনি কয় যে আমি মিচিং বস্তিৰ একেখন গাঁও বালিচাই বুলি এখন গাঁও আছে একেখন গাঁৱৰ আদি গালো মানুহখিনি কৈছে আমি অৰুণাচল তলৰ ফালে যিখিনি মানুহ আছে সেইখিনি মানুহে মিচিং মানুহে কৈছে আমি অসমত থাকো গতে আমি তেনেকুৱা এটা প্ৰপ'জ বাউণ্ডাৰী ভাৰ্ডিকৰ পিপুলছ উইচৰ ওপৰত বনাইছো ৰাইজৰ উইচৰ ওপৰত আপুনি সিদিনাখন যিদিনাখন গণ্ডগোল লগা বুলি কৈছে সেইটো শুনিলে বিধানসভাৰ মজিয়াত শুনিবও লাগে শুনিলে আপুনি আচৰিত পাব তাৰ গাঁৱৰ মনিয়ে আমাক সকলোৱে আদৰি মিলি লৈ গ'ল অৰুণাচলৰ গালো মানুহ আছে অসমৰ মিচিং মানুহ আছে সবে মিলি জুলি ক'লে যে এইটোৱে সীমা হলে ভাল এই সীমাটোৱে আপোনালোকে কৰি দিয়ক গালো বস্তিটো তাত দিয়ক আহোম মিচিং বস্তি আমাক দিয়ক হৈ গ'ল তেওঁলোক মই যেতিয়া গুচি আহিলো তাৰ পিছত 20 কিলোমিটাৰ দূৰৰ পৰা কেইটামান সংগঠন মই নাম ক'ব খোজা নাই কেইটামান সংগঠন গৈ তাত গণ্ডগোল লগাব খুজিছিল তেতিয়া মানে অসমীয়া আৰু অৰুণাচলী সবে লগ হৈ তেওঁলোকক খেদিছে তাত কিন্তু অসমৰ বাতৰি কাকতত নিউজ বজালে যে অৰুণাচলী মানুহে লাঠি জং লৈ খেদিলে এইটো নাপায় নহয় অৰুণাচলী মানুহে তাত খেদা নাই অসম আৰু অৰুণাচল সবে লগ হৈ তেওঁলোকক কৈছে যে 20 কিলোমিটাৰ দূৰৰ পৰা তোমালোকে আমাক উচতাব কিয় আহিছা আজি অসম বাউণ্ডাৰীৰ পৰিৱেশ সেইটো অসম অৰুণাচল বাউণ্ডাৰীৰ পৰিৱেশ সেইটো যে তাত থকা মানুহে কৈছে যে 20 কিলোমিটাৰ দূৰৰ পৰা আহি তোমালোকে মোক উচতাব নালাগে আমি ইয়াত সিদ্ধান্ত ল'ম আমি কেনেকে থাকিম আৰু তাত খেদি পঠাইছে কাক 20 কিলোমিটাৰ দূৰৰ পৰা যোনে উচতাব গৈছিল কোনোবা দলৰ নামত কোনোবা ৰাজনীতিৰ নামত উচতাব গৈছিল গতে অসম অৰুণাচল সীমান্তত আজিৰ তাৰিখত এইটো পৰিৱেশ যে তেওঁলোকক আমি এখন গাঁও দেখা নাই যে তেওঁলোকৰ নিজৰ মাজত যুদ্ধ তেওঁলোকে কৈছে যে আমাক এটা সীমা বনাই দিয়ক যিখিনি মানুহ বিচাৰে তেওঁলোকে তাত অৰুণাচল আৰু এনেকে হিচাপ কৰাৰ পিছত আমি 7খন গাঁও পিপুল উইচৰ ওপৰত ৰাখিব পৰা নাই বাকি কেইখন গাঁও আমি ৰাইজৰ ইচ্ছাৰ ওপৰত ৰাখিব পাৰিছো 7খন গাঁও এনেকুৱা হৈছে যে তেওঁলোকে হয় 3 কিলোমিটাৰৰ তলত পৰে 4খন গাঁও 3 কিলোমিটাৰৰ তলত পৰে গতিকে সেইটোৱে আমি ডিসকাশন অন মানে জাস্টিস চ্যাটাৰ্জীৰ যেটো ৰিপৰ্ট তাৰ ওপৰত বেছ কৰি কৰিবই নোৱাৰো সেইখিনি মানুহ কিন্তু অৰুণাচলৰ লগত থাকিব বিচাৰে গালো মানুহ আদি মানুহ আছে তেওঁলোকে থাকিব হৈছে কিন্তু আমি সেইখিনি দিব নোৱাৰো এই কাৰণে যে 3 কিলোমিটাৰৰ তলত আৰু 3খন গাঁও এনেকুৱা আছে য'ত আমাৰ মানুহ আছে মিক্স মানুহ আছে আৰু তেওঁলোকক সেই গাঁওখন দিবলৈ আমাৰ মানুহৰ গাঁওবিলাকো গুচি যায় গতে আমি তেনেকুৱা জিওগ্ৰাফিক্যাল এৰিয়াৰ কাৰণে আমি সেইখিনি দিব নোৱাৰো বুলি কৈছো আৰু বাকি 57 গাঁৱৰ 53 গাঁৱৰ 7খনক বাদ দি বাকিখিনি আমি বাউণ্ডাৰী লাইন এটা প্ৰপ'জ কৰি দেখুৱাইছো যে এই প্ৰপ'জ বাউণ্ডাৰীত গলে আমি অন্তত ডিসপুটটো হেক কৰিব পাৰো এটা 53খন গাঁৱৰ যদি মাত্ৰ 7খনক বাদ দি বাকিখিনি যদি আমি মিউচুৱেলি সেটেল কৰিব পাৰো য'ত অৰুণাচলত থাকিব বিচৰা মানুহে অৰুণাচলত থাকিব অসমত থাকিব বিচৰা অসমত থাকিব তাত আৰু আমি কাক মাটি দিলো কাক মাটি ললো এইটো লৈ সেন্টিমেন্ট কৰা কিবা প্ৰয়োজন আছে নেকি আৰু তাতকৈ ডাঙৰ কথাটো হ'ল যে এনেকে সীমা কৰতে যদি আমাৰ সাৰ্ভে অফ ইণ্ডিয়াৰ সীমাৰ পৰা আমি কৰবাত এৰিব লগা হৈছে তাৰ কাৰণে আমি কৈছো যে ৰিজাৰ্ভ ফৰেষ্টৰ কিছু অংশ আমাক অসমক এৰি দিয়ক য'ত মান নাই আমি এই কথাটো কৈছো যে আমাৰ যেহেতু মাটি কালি অলপমান আপোনালোকৰ গাঁৱত সোমাই গ'ল আমাক ৰিজাৰ্ভ ফৰেষ্টৰ য'ত মাটি নাই মানুহ নাথাকে সেইখিনি আপোনালোকৰ তাতে থাকক বা আমাৰ তাতে থাকক আমাকে দিয়ক আৰু এই কথাটো কৈছো যে আপোনালোকৰ মানুহ নথকা জাগাত মানে অন্তত মানে নন অৰুণাচলী মানুহ থকা গাঁও এই কাৰণে নিবিচাৰিব যে সেই গাঁৱত থাকিলে সেই মানুহবিলাকে শিডিউল 6 শিডিউল এৰিয়াত তেওঁলোকৰ অধিকাৰবিলাক হেৰুৱাই পেলায়
কিন্তু অসমততো গালো মানুহৰ একো অসুবিধা নাই, অসমততো আদি মানুহৰ একো অসুবিধা নাই, তেওঁলোকে মাটি কিনিব পাৰে, মাটি বেচিব পাৰে, ইয়াত থাকিব পাৰে, অধিকাৰ পায়। গতিকে সেই গোটেইখিনি বস্তু আমি এটা মিউচুৱেল আণ্ডাৰষ্টেণ্ডিঙত কৰিছো আৰু তেওঁলোকে এই কথাটো মানিও লৈছে যে অসমত আজি গালো মানুহ এজন অসমত থাকিলে অসমত মাটি কিনিব পাৰে, বেচিব পাৰে, আদি মানুহ এজনে পাৰে, কিন্তু এজন মিচিং মানুহ অৰুণাচলত সোমাই যোৱালে তেওঁ মাটি বেচিব নোৱাৰে, মাটি কিনিব নোৱাৰে, তেওঁৰ অধিকাৰ হেৰাই যায়, PRC লৈ প্ৰব্লেম আহে। গতিকে আমি বিচাৰিছো যে পাব্লিকে কিটো বিচাৰিছে, তাত থকা স্থানীয় ৰাইজে কিটো বিচাৰিছে সেইটো কৰিব। এতিয়া আমি ইয়াতে বহি কোনোবা সংগঠনে গুৱাহাটীত বিবৃতি দিলে লাভ নাই, 20 কিলোমিটাৰ দূৰত বিবৃতি দি মানুহক উচতাইতো লাভ নাই, স্থানীয় জায়গাত কি আছে সেইটো চাব লাগে। আৰু আমি স্থানীয় জায়গাত চাই মাত্ৰ গভট অফ ইণ্ডিয়াক আমি এটা প্ৰপ'জেল দিছো, যেহেতু ৰিজাৰ্ভ ফৰেষ্ট তাত সিদ্ধান্ত আমি ল'ব নোৱাৰো, আমি প্ৰপ'জেল দিছো যে এনেকৈ বাউণ্ডাৰীটো কৰিলে আমাৰ সীমা সমস্যাটো সমাধান হ'ব পাৰে আৰু এই সীমা সমস্যা সমাধানৰ জৰিয়তে বহুদিনীয়া যিটো কথা বিতৰ্ক আমাৰ মাজত চলি থাকে, ভাই ককাৰ বিতৰ্ক, ভাই ককাৰ মানে বিতৰ্ক এটা ইমান দিন চলে, সেইটো সমাধান হয় আৰু আমি সেইটোৱে বিচাৰিছো। আৰু মই ভাবো যে সেইটোৱে আটাইতকৈ উত্তম মাধ্যম হ'ব। যদি আমি ইয়াতে বহি এটা আলোচনা কৰো নহব, এবাৰ গাঁৱলৈকে যাব লাগে। মইতো কওঁ যে সদনৰ কিছু কিছু বিৰোধী দলৰ মানুহক তালৈকে পঠাই দিব লাগে। আমিতো গলো, লগত এটা টিম বনাই অধ্যক্ষই পঠাই দিয়ক, সেই গাঁওবিলাকত যাই সুধি আহক এবাৰ তেওঁলোকে অৰুণাচলত থাকিব বিচাৰে নে অসমত থাকিব বিচাৰে, সুধি আহক। সুধি অহাৰ পিছত আমি ডিচিশ্যন লওঁ, সদনৰ সব দলৰ সৰ্বদলীয় দল যাওক, তাত গৈ বৰ্ডাৰত মানুহ সুধি আহক, তাৰপিছত গম পাব আচল কথাটো কি। গতিকে মই আগ্ৰহ ৰাখিম যে আমাৰ বিধানসভাৰ অধ্যক্ষ ডাঙৰীয়াই সকলো দলীয় সদস্যক তালৈকে পঠাই দিয়ক, তাত গৈ চাই আহক অৰুণাচলৰ বৰ্ডাৰত কোনে ক'ত থাকিব বিচাৰে, কোনে ক'ত হেৰি কৰিব, আৰু পিপুল উইচ, ৰাইজৰ মনৰ কথাটোক গুৰুত্ব দিব লাগে, তেতিয়া দেখিব এই সমস্যাৰ সমাধান হ'ব। ধন্যবাদ অধ্যক্ষ মহোদয়। ধন্যবাদ। বহুত সময় হ'ল ডিছকাশ্যন আৰু আমাৰ অন্য ৰিজলিউশ্যনবিলাক আছে। মানে এটা সদন কমিটি দি দিয়ক, ৰকিবুল হুছেইন ডাঙৰীয়া, চাৰিজনীয়ক এটা কমিটি দি দিয়ক, তিনিজনীয়া বা চাৰিজনীয়া এটা কমিটি দি দিলে ভাল। মাননীয় অধ্যক্ষ মহোদয়, আজি হ'ল 13 তাৰিখ। আজিৰ পৰা 3 দিন আগত 10 তাৰিখে বিধায়িকা নন্দিতা দাস ডাঙৰীয়ানীয়ে তেওঁৰ সমষ্টিৰ লাম্পি এলেকাত দেৱব্ৰত শইকীয়া আমাৰ লিডাৰ, মই, যাদৱ স্বৰ্গীয়াৰী, ৰাণা গোস্বামী আৰু নুৰুল হুদা প্ৰমুখ্যে কিছু লোকক লৈ গৈছিল। অপাৰ বকুৰ পৰা আমি 2 ঘণ্টা যোৱাৰ পিছত দেখিলোঁ বহু মানুহ একেলগে ৰখি আছে। আমি গাড়ীখন ৰখাৰ লগে লগে তাৰ মানুহে ক'লে যে আপোনালোকে ইয়াত আহি ৰখিব নালাগে, ইয়াৰ পৰা আৰু আধা ঘণ্টা ওপৰত যাওক, তেতিয়া আচল ছবিখন দেখা পাব। মই কেৱল এখন ছবি দাঙি ধৰিছোঁ, কোনো বিতৰ্কত যোৱা নাই। যিটো সীমা সমস্যাৰ কথা কৈছে, মই ভাবোঁ যে এই কথাখিনি যদি ক'ৰবাত অলপ সহায় কৰে, অকণমান আপোনালোকে এই কথাখিনি দৃষ্টিগোচৰ কৰিব। আমি য'ত ৰখিলোঁ ক'লে যে সেইখিনি লোৱাৰ লাম্পি জেগা। আধা ঘণ্টামান যোৱাৰ পিছত বহু ওপৰত ক'লে যে এইখিনিয়ে ঠাই, আপোনালোকে ৰখক। আমি ৰখোঁতে নন্দিতা দাস ডাঙৰীয়াই আমাক লৈ গ'ল, সেইখিনিক কয় আপাৰ লাম্পি। আপাৰ লাম্পিত ৰখাৰ লগে লগে এজন বৃদ্ধ লোক, ডম্বৰু ভট্ট ৰয়, তেওঁ আহি আমাক ক'লে স্পষ্টকৈ দেখা এই ৰাস্তাখিনিলৈকে মেঘালয় আৰু বাকীখিনি আমাৰ অসম। এইখিনিত আমাৰ বাউণ্ডাৰী লাইন আছে আৰু ছাৰ্ভে অফ ইণ্ডিয়াৰ এখন মেপ দেখালে, তাৰ ৰিপৰ্টাৰখিনিও দেখাইছে যে এইখিনি আমাৰ অসমৰ মাটি, কোনো মেঘালয়ৰ লগত ইয়াত বিচৰা নাই। তেতিয়া আমি তাৰ পৰা উভতি আহোঁতে আকৌ আমাক ৰাস্তাত ৰখালে, ৰখাই পেলাই ক'লে যে এইটো এটা BOP। এই BOPটো ডম্বৰুৰ ভট্টৰে ক'লে যে আমাৰ মাটিতে বহাইছে। এই মাটিত বহোৱাৰ সময়ত আমি তাত নিজে মাটি দান কৰিছিলোঁ। লাম্পি অঞ্চলত আমাৰ চৰকাৰক মই অনুৰোধ কৰিছোঁ, তেওঁলোকৰ মতে এই অঞ্চলত মেঘালয় কেতিয়াও বিচৰা নাছিল, কিন্তু 1985 চনত মুলান আউটপোষ্টটো উঠাই দিয়া হৈছিল আৰু বকু ব্ৰিজ কেম্প বুলি আৰু এটা কেম্প আছিল, সেইখন উঠাই দিছিল 1985ৰ তেওঁলোকৰ মতে শেষৰ ফালে। সেই যেতিয়া উঠাই দিছিল, তেতিয়াৰ পৰাই মেঘালয়ৰ পৰা কেতিয়াবা কেতিয়াবা আগ্ৰাসন হোৱা কথাবিলাক আহিছিল। কিন্তু যিটো আপাৰ লাম্পি, য'ত লোৱাৰ লাম্পি, তাত আমি গোটেই মানুহখিনিকে লগ পালোঁ। লোৱাৰ লাম্পিত আহি লোৱাৰ লাম্পিত আমি আহি কাক লগ পালোঁ? আমি পালোঁ তাত ডম্বৰু ভট্ট ৰয় ডাঙৰীয়া আহিছিল, মানসিং মাৰাক, শম্ভু চেত্ৰী,
সেক্ৰেটাৰী গোৰ্খা ষ্টুডেণ্ট ইউনিয়ন তাৰ বিকাশ চেত্ৰী আৰু এগৰাকী মহিলা শ্ৰীমতী মাৰ্থা চাংমা তেওঁলোকৰ প্ৰত্যেককে আনুষ্ঠানিকভাৱে আমাক বক্তব্য ৰাখিলে এজন লোকেও কতো মেঘালয়ৰ কথা কোৱা নাই কেৱল এজনে আহি ক'লে যে আজি আপোনালোকে ইয়ালৈ আহিছে আপোনালোকতো যাবগৈ কিন্তু যেতিয়া জয়েন্ট কমিশ্যন আহে কি হয় আমাৰ দুটা ঠাইত তেনেকুৱা হৈছে তেতিয়া তাৰ আগত গাড়ীয়ে গাড়ীয়ে মেঘালয়ৰ পৰা মানুহ আহে আৰু এনেকুৱা এটা সন্ত্ৰাস কৰি দিয়ে আমাক মানুহক ওলাব নিদিয়ে আৰু নিদি পেলাই ইয়াত হাত দাঙা আৰম্ভ কৰে আৰু হাত দাঙাই পেলাই কয় যে আপোনালোকে ক'ত থাকিব আমি অমুকত থাকিম মেঘালয়ত থাকিম আমাৰ এজন লোকেল মানুহ তাত নাথাকে আৰু আমি ওলাই আহিবলৈও আমাৰ সাহস নাথাকে এই কথাখিনিকে মই কৈছোঁ যে এই কথাখিনি অকণমান আপোনালোকে অলপ অলপ লক্ষ্য ৰাখিব নামৰ সৈতে কৈছোঁ তাত মাকাৰবাৰী বুলি এখন স্কুল আছে বুদ্ধ নিশ্চয় আমাৰ নন্দিতা দাসে তেওঁৰ বক্তৃতাত কৈছে তাত কৈছে যে সেই স্কুলখনৰ এৰিয়াৰ প্ৰায় 6-7 কিলোমিটাৰ কোনো আপোনাৰ স্কুল নাই গতিকে সেই স্কুলখন আমাৰ অংগনবাদী স্কুলৰ নিচিনা চলি আছে সেই স্কুলখন যদি আমাৰ চৰকাৰে অলপ কৰিব পাৰে সোনকালে তেতিয়াও আমাৰ সেই ল'ৰা ছোৱালীখিনি ভালকৈ পঢ়িব পাৰে এতিয়া আপাৰ লাম্পিৰ পৰা লোৱাৰ লাম্পিলৈ প্ৰায় 10 কিলোমিটাৰ দূৰ এতিয়া সেই 10 কিলোমিটাৰৰ ভিতৰত যদি আকৌ মেঘালয়ে আমাৰ ডিমাণ্ড কৰে তেতিয়া এই কথাখিনি দিব লাগে নালাগে এই কথাখিনি অকমান চৰকাৰে বিচাৰ কৰিব বাকি যিখিনি কথা তাত আমাৰ জিপি আছে দক্ষিণ পূব বকু সেইটো জিপি আমাৰ জিপি প্ৰেসিডেন্ট শ্ৰীমতী কনকলতা বড়ো আৰু এপি মেম্বাৰ সন্দীপ চাংমা আমাৰ তাত ওয়াৰ্ড মেম্বাৰ আছে পাই সিংলি গতিকে গোটেই ব্যৱস্থাটো আমাৰ তাৰ পিছতো আমাক যি ধৰে তেওঁলোকে ডিমাণ্ড কৰি থাকে এই কথাখিনি আপোনালোকক চাবৰ কাৰণে মই অনুৰোধ কৰিলোঁ বাকি কোনো মই বিতৰ্কলৈ নাচাওঁ হয় কোনোবাই মই কৈছোঁ দেখিছোঁ যে কংগ্ৰেছে এইবিলাক জীয়াই ৰাখিছিল কংগ্ৰেছে আপোনাৰ ইমান দিন কৰিছিল সেইখিনি মই আজি আমাৰ 126টা মানুহে নহয়তো আমিতো ইয়াৰ পৰা গোটেই অসমৰ 3 কোটি 20 লাখ মানুহে চাই আছে কোনেনো এই কথাখিনি কৈছে কোনে কৈছে এই কথাখিনি নিশ্চয়কৈ চাব কোনে কংগ্ৰেছক কৈ আছে যে আজি ইমান বছৰে জীয়াই ৰাখিছে কোন মানুহে কৈ আছে যে ইমান দিন তেওঁলোকে কেতিয়াবা এইটোত আছিল নেকি কংগ্ৰেছে আজি নাগালেণ্ডৰ সীমা বিবাদ নিষ্পত্তি কৰিবলৈ ভাগ্যকাৰীৰ লগত মিলাপ্ৰীতি কৰিবলৈ কাজিয়া নালাগিবলৈ কেন্দ্ৰীয় চৰকাৰৰ ওচৰত গৈ নিউট্ৰেল ফ'ৰ্চ কৰিছে কাজিয়া লাগিব বিচৰা নাই আজি কৰ্ণাটকৰ লগতো তামিলনাডুৰ আপোনাৰ মাটি বিবাদ আছে তেওঁলোকে কি আপোনাৰ মাটি বিবাদৰ কাৰণে দুখনৰ কাজিয়া বুলি কয় আমি সকলোৱে মিলাপ্ৰীতিৰে থাকিব লাগিব ইনিচিয়েটিভটোক মই ওয়েলকাম কৰিছোঁ আমি ওয়েলকাম কৰিছোঁ কিন্তু কাৰোবাক গালি হপনি পাৰি পেলাই নহয় এই কথাখিনি ৰাইজলৈ এৰিছোঁ কোনে কংগ্ৰেছে একেবাৰে ইমান দিন আমি জীয়াই ৰাখিলোঁ আমি একোৱে কৰা নাই সব একেটা দিনতে কৰিলে কোনেনো কৈছে বাকীসকলে ক'ব পাৰে কোনেনো কৈছে কি কৈছে সেই কথাখিনি নিশ্চয়কৈ ৰাইজে চাই আছে এই কথাখিনি সময় বৰ নিষ্ঠুৰ সময়ে ক'ব এই কথাবিলাক আজি সময় আমাক তোমাক মই আৰম্ভ কৰা নাই অধ্যক্ষ মহোদয় মই কাকু নাম ধন্যবাদ অধ্যক্ষ মহোদয় কাকু নাই মই কল খোৱা নাই বুলি যদি চিঞৰ বাখৰ কৰে মই কৈছো যে গোসাঁই ঘৰত কোন মই কল খোৱা নাই দেই মই কল খোৱা নাই সেইকাৰণে সেই পুৰণা ভাবিছিল যে এই ধৰণৰ কথা বতৰা হ'ব এনেকুৱা ধৰণৰ ফ্ৰেজ থাকি যাওক সেইকাৰণে মই ভাবিছিলো গোসাঁই ঘৰত কোন কল খোৱা নাই কিয় হৈছিল বোলে এইটো কাৰণে হৈছিল যে এইটো কাৰণে হৈছিল যে আজি সেই কংগ্ৰেছৰ কথা কৈ আছে ধন্যবাদ সেইসকলে কংগ্ৰেছৰ কথা ঠিক আছে অধ্যক্ষ মহোদয় ঠিক আছে আগে পিছে এনেকৈ হৈ থাকিব আৰু কি কৰিব উল্টা পাল্টা কোনে কৈছে মই একো কোৱা নাই আমাৰ গণতান্ত্ৰিক ব্যৱস্থাও তেনেকুৱা কোনে কৈছে ধন্যবাদ কোনে কৈছে সেই কথা মোক ক'ব নিদিলে কেনেকৈ ক'বলৈ হ'ব এইফালে স্বীকাৰ কৰি ল'লে আগৰ গোটেইখিনি এইফালে আছিলে মই এটা মাৰ্ডাৰ কৰিলো মাৰ্ডাৰ কৰি মই স্বীকাৰ কৰিলে হ'ব নেকি তাৰ শাস্তি পাব লাগিব তাৰ শাস্তি কোনে দিব সময়ে ক'ব সেইটোৱে হ'ব ঠিক আছে হৈ গ'ল আমিও অধ্যক্ষ ক্ষমতাত থকা অৱস্থাত কোনোদিন ভবা নাছিলো ইয়াত আহিম বুলি কোনোদিন ভবা নাছিলো আমি যদি এই ধৰণৰ কথা বতৰাবিলাক সুধিলোহেঁতেন আমি এনেধৰণৰে আজি ইয়াত নাহিলোহেঁতেন গতিকে আপোনালোকৰ ঘৰত গৈ অলপ চিন্তা কৰিব আমাৰ সময় নাটনি
অলপ আত্মীয় স্বজন যে আপোনালোকে যে বালিত মূৰটো সোমাইছে চিকাৰীয়ে দেখি আছে নেকি কথাবিলাক যে মূৰ সোমাই যে কংগ্ৰেছে অমুক কৰিলে নকলতো হয় এনেকুৱা মানুহ আছে অধ্যক্ষ মহোদয় যিসকলে বেলেগ দলত গৈছে কিন্তু এই আগৰ দলটোক গালি নাপাৰে আগৰ তেনেকুৱা আছে বিজেপিতে আছে মই কৈ দিম আজি ক'লে আপোনালোকে বেয়া পাব তাৰ নাম তেওঁলোকে গালি নাপাৰে অধ্যক্ষ মহোদয় মই পজিটিভ ৱেত আমি পজিটিভলি কৈছো চৰকাৰৰ ইনিচিয়েটিভত আমি ৱেলকাম জনাইছো যদি বিচাৰে এই ক্ষেত্ৰত কংগ্ৰেছ দল হিচাপে আমি সহায় কৰিম কেৱল এই গালি পাতি গোটেইটো এটা প্ৰদূষিত নকৰিবৰ কাৰণে বিনম্ৰভাৱে অনুৰোধ কৰিছো অধ্যক্ষ মহোদয় ধন্যবাদ অমিয় কুমাৰ ভূঞা হা অমিয় কুমাৰ ভূঞাকে কৈ আছো হা কিয় এবচেণ্ট হ'ব না মোক লিখি দিছে আপুনি ক'ব বোলে বৰ্ডাৰ আছে বোলে আপোনাৰ অসম অৰুণাচল অসম মেঘালয় অসম মিজোৰামৰ আন্তঃৰাজ্যিক সীমা সমস্যা পথ উদ্ভাৱন কৰিবৰ বাবে আমাৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ডাঙৰীয়াই যি ঐতিহাসিক পদক্ষেপ লৈছে আমি হৃদয়ৰ পৰা আদৰণি জনাইছোঁ আমি আশা আৰু বিশ্বাস কৰোঁ আলাপ আলোচনাৰ মাজেদি দীৰ্ঘদিনীয়া সমস্যাৰ আমি পথ উদ্ভাৱন কৰিব পাৰিম আমাৰ বিশেষকৈ আমি এই সমস্যাটো বহুদিনৰ পৰা সমাধান বিচাৰিছিলোঁ এনেকুৱা ইনিচিয়েটিভ আমি পূৰ্বতে কেতিয়াও দেখা নাছিলোঁ পিপুল টু পিপুল কণ্টেক্ট হৈছে আৰু দুইখন হেৰিৰ মাজত আন্তৰিকতাৰ সমস্যাটো সমাধান কৰিবৰ কাৰণে যি উদ্যোগ লৈছে ই শলাগ ল'বলগীয়া আৰু কিন্তু সমস্যাটো আমি পথ উদ্ভাৱন কৰিবলৈ যাওঁতে যাতে আমাৰ যিবিলাক ঐতিহাসিক যিখিনি সমল আছে বা যিখিনি তথ্য পাতি আছে সেই গোটেই কথা বতৰাখিনি আমি কনচিডাৰেশ্যনত আনি ইয়াৰ পথ উদ্ভাৱন কৰিবৰ কাৰণে আমি সকলোৱে ইয়াত আমি জড়িত হ'ব লাগিব বিহপুৰীয়া সমষ্টিটোৰ নামচাই ডিক্লেৰেশ্যনত তাত বিশেষকৈ বান্দৰদুৱা গৰুবন্ধা পিছলা কেৰেকজুলি ইত্যাদি অঞ্চলক লৈ যিটো অঞ্চলত আমাৰ ৰাইজে যুগ যুগ ধৰি বসবাস কৰি আছে তাৰ বহু দূৰলৈ ছাৰ্ভে অফ ইণ্ডিয়াৰ পোষ্ট আছে সেই কথা বতৰাখিনি আমি বিশেষভাৱে যথাস্থানত আমি সেইখিনি উপস্থাপন কৰিম আমি আশা আৰু বিশ্বাস কৰোঁ এই সমস্যাটো সমাধানে আমি এখন শক্তিশালী নৰ্থ ইষ্ট পাবৰ কাৰণে আমি গৈ আছোঁ ইয়াত আমি সকলোৱে সহযোগিতা আগবঢ়োৱাৰ আমাৰ আৱশ্যক আছে আৰু একেলগতে আমাৰ স্থানীয় যিবিলাক বিষয় সেই স্থানীয় যিবিলাক আমাৰ গাঁও আৰু বাসিন্দা তেওঁলোকৰ বৃহত্তৰ স্বাৰ্থ কথাটোকো আমি আগত ৰাখি এই পথ উদ্ভাৱন কৰিবৰ কাৰণে আগবঢ়োৱাৰ ক্ষেত্ৰত আমি সকলোৱে গুৰুত্ব প্ৰদান কৰিব লাগিব এই মনৰ কথাটো আমি সমষ্টিবাসী হৈ পিনি আৰু অসমৰ এটা দীৰ্ঘদিনীয়া যিটো সমস্যা সমাধান কৰিবৰ কাৰণে এই মুহূৰ্তত আগবাঢ়িছে তাক আমি ওলগ জনাই আমাৰ মনৰ কথা ইমানলৈকে আমি ৰাখিলোঁ ধন্যবাদ মই আৰু অন্যান্য বিল আছে মই ভাবোঁ এইটো যথেষ্ট হ'ল কিছু ৰিলেটেড মেটাৰ আছে আমাৰ আপোনাৰতো মন্ত্ৰীয়ে আপোনাৰ হৈ চব কৰি দিলে আমাৰ মেঘালয় বৰ্ডাৰলৈ কিছু মানে মই কিয় কৈছোঁ আমাৰ আৰু আছে মেঘালয় অসম মেঘালয় ডিস্পিউট লৈ আমাৰ আছে মেঘালয়তো একদম ইফালৰ পৰা ইফালে চব হৈ গৈ আছে আমাৰ এজনো দিয়া নাই 3 মিনিটত কৈ দিয়ক আপুনি 3 মিনিট আপোনাৰ নাই আৰু আপুনি এতিয়া ইয়াত বহিব লাগে ইয়াৰ পৰা কৈ থাকক আপুনি মাননীয় অধ্যক্ষ মহোদয় আসলে অরিজিনালি ইন্টার স্টেট যিটো ডিসপিউট ইন্টার স্টেট ডিসপিউটটো সলভ কৰিব লাগে চেণ্টাৰ ইনিচিয়েটিভ বেছি থাকিব লাগে আৰু আমি দেখিছোঁ যে যিখিনি কথা ইয়াৰ আগতে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিল যে আমাৰ যিকেইটা ডিসপিউট পইণ্ট আছে সেইখিনি আমি নিৰ্ধাৰণ কৰিছোঁ আৰু ইয়াৰ মাজত আমি কিছুমান এমিকেবলি সেটেল কৰাৰ ব্যৱস্থা কৰিছোঁ বুলি কৈছিল কিন্তু আমি দেখিছোঁ যে আমাৰ মানকাছৰ লগত আমাৰ যিটো বৰ্ডাৰ অসম মেঘালয়ৰ কেইবাটাও ডিসপিউট তাত আছে আমাৰ অৰ্ডবা বজাৰটো আমি যুগে যুগে অসমে আমাৰ সেই বজাৰটো টেণ্ডাৰ দিছিলে কিন্তু যোৱা 4 বছৰৰ পৰা আমি দেখিছোঁ বজাৰটো আধা এতিয়া মেঘালয় টেণ্ডাৰ দিয়ে আধা আমি টেণ্ডাৰ দিব লাগে মানে আধা এতিয়া মেঘালয় দখলত গুচি গ'ল ইমান দিনে আমাৰ অসমৰ আণ্ডাৰত আছিল সেম আমি চান্দামাৰী বজাৰটো গোটেই টোটেলি আমাৰ আণ্ডাৰত আছিল এতিয়া নতুনকৈ চান্দামাৰী বজাৰৰ আধা পাৰ্ট আমাৰ আছে মেঘালয় এই চাইডটো মেঘালয় ডিমাণ্ড কৰিছে এইখিনি আমাৰ আমি বুজি পোৱা নাই এইটো কিয় নতুনকৈ হৈ আছে চাটিবুই বজাৰ মোৰ সমষ্টিৰ চাটিবুই বজাৰটো এতিয়া যিখিনি আমাৰ চাটিবুই বজাৰটো যুগে যুগে আমাৰ বজাৰ এতিয়া চাটিবুইৰ বজাৰ অসমৰ মাটিত তেখেতসকলে অসমৰ মাটি যিটো মাটিটো খাছ মাটি এতিয়া মেঘালয়ত পাট্টা ইছ্যু কৰি আছে
আমাৰ অসমৰ মাটিত মেঘালয় নতুনকৈ পাট্টা ইস্যু কৰি আছে। আমি গাছুৱা বিল প্ৰায় 4 কিলোমিটাৰ ভিতৰত গৈ এটা বিল এতিয়া মেঘালয় অসমৰ 4 কিলোমিটাৰ পাৰ কৰি ভিতৰত গৈ এটা বিল এতিয়া মেঘালয় ডিমাণ্ড কৰি আছে, এই বিলটো আমাৰ। কিন্তু অসমৰ বৰ্ডাৰৰ পৰা 4 কিলোমিটাৰ সোমাই যাব লাগে। সেই বিলটো লৈ বহুত ডাঙৰ কেঁচাল এতিয়া চলি আছে, কাজিয়া চলি আছে, কোনো ধৰণৰ চল্ভ অহা নাই। দ্বিতীয় কথা আমি আহিব বিচাৰিছোঁ যে আমাৰ যিখিনি এতিয়া শুনিলে আচৰিত লাগিব যে আমাৰ কামাখ্যা মন্দিৰ, মানকাছৰত কামাখ্যা মন্দিৰ এটা আছে, আপোনালোকে চবে জানে। এইটো কিমান দিন পুৰণা আমাৰ হিষ্ট্ৰী, এইটো ঢুকি নাপায়। ইমান পুৰণা এটা কামাখ্যা মন্দিৰ, আজিৰ দিনতো অসম দৰ্শনৰ কাম তাত চলি আছে কামাখ্যা মন্দিৰত। কিন্তু এইবাৰ যেতিয়া ভাৰতবৰ্ষৰ স্বৰাষ্ট্ৰ মন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া মানকাছৰত গৈছিলে, তেতিয়া কিন্তু আমি যেতিয়া সেই কামাখ্যা মন্দিৰৰ যিটো আমাৰ হেলিপেড, সেই হেলিপেডটো যেতিয়া আমি ইউজ কৰিবলৈ গৈছিলোঁ, মেঘালয় গভৰ্ণমেণ্টে আমাক বাধা দিছিল। ভাৰতবৰ্ষৰ হোম মিনিষ্টাৰ যুগে যুগে আমাৰ কামাখ্যা মন্দিৰটো আমাৰ, যি কামাখ্যা মন্দিৰৰ মানে অসম দৰ্শনৰ কাম আজিও ষ্টিল এতিয়াও চলি আছে, কিন্তু সেই কামাখ্যা মন্দিৰটো হোম মিনিষ্টাৰ যাওঁতে তেখেতসকলে বাধা দিছিল যে আমাৰ পৰা পাৰ্মিশ্যন ল'ব লাগিব। মেটাৰটো কিমান চিৰিয়াছ এবাৰ চিন্তা কৰক। দ্বিতীয় কথা মই ক'ব, তাৰ একদম লগতে লাগি থকা মিৰ্জুমলা মাজাৰ বুলি যিটো কয়, মিৰ্জুমলাৰ কবৰস্থান বুলি কয়, মোগল সাম্ৰাজ্যৰ সেই সময়ত মিৰ্জুমলাৰ কবৰস্থান, সেই মিৰ্জুমলাৰ কবৰস্থানটো যুগে যুগে কালে কালে সেইটো আমাৰ সম্পত্তি। তাত মাদ্ৰাছা চলি আছে, তাত কবৰস্থান চলি আছে, আৰু সেই কবৰস্থানটো 1930 যেতিয়া অবিভক্ত গোৱালপাৰা জিলাৰ এটা চাৰ্কেল অফিচ আছিল তুৰা, আৰু জিলা সদৰ কাৰ্য আছিল ধুবুৰী। 1930 ব্ৰিটিছৰ সময়ত তাত মোহাম্মদ ইছমাইল হুছেইন, সৈয়দ হাবিবুৰ ৰহমান, মোহাম্মদ উবাইদুল্লাহ, নবাবুদ্দিন, মোহাম্মদ হুছেইন, আব্দুল জব্বৰ মিয়া, মোহাম্মদ ইছা হক, আছাদুল্লাহ মিয়া, এই মানুহকেইজনে নিজৰ মেদিপাট্টাৰ মাটি সেই কবৰস্থানত দিছিল। আজি সেই কবৰস্থানটো তেখেতসকলে জোৰ জবস্তি মেঘালয় এতিয়া কৈছে যে এইটো তেখেতসকলৰ ৱাকফ প্ৰপাৰ্টি ছাৰ্ভে কৰিবৰ কাৰণে 3-4 অফিচাৰ আহিল, এইটো বোলে মেঘালয় ৱাকফ প্ৰপাৰ্টি। তাত আজিৰ দিনতো 1930 দলিল আছে, দলিলটো এতিয়াও আছে। সেই দলিলত ক্লিয়াৰলি কথাটো কোৱা আছে যে এইখিনি ঠাই অসমৰ ভূমি হ'ব। কিন্তু মই বিচাৰিছো যে সমস্যাবিলাক ধীৰে ধীৰে মেঘালয় আগবাঢ়ি গৈছে। এতিয়া আমাৰ ৱাজিদ আলী চৌধুৰী ডাঙৰীয়া আমাৰ দক্ষিণ শালমাৰাৰ বিধায়ক এটা আছে। দক্ষিণ শালমাৰাৰ যিখন থানা, যোৱা 2 বছৰ আগত সেই থানাখন মেঘালয়ৰ কিছুমান ল'ৰাই গৈ থানাৰ চাইনবোৰ্ডটো ভাঙি দিয়াইছে। ব্ৰিটিছৰ দিনৰ চাউথ শালমাৰা থানা, সেই থানাটো গৈ মেঘালয়ৰ মানুহ গৈ কৈছে আমাৰ প্ৰপাৰ্টি হ'ব। আগ্ৰাসন যদি বন্ধ নকৰে তেতিয়াহ'লে সমগ্ৰ পৰিস্থিতি আৰু ভয়াৱহ হ'ব। সেইকাৰণে ইমিডিয়েট এইটো চল্ভ কৰাৰ ব্যৱস্থা কৰিব লাগে। ঠিক আছে, ধৰ্মেন্দ্ৰ নাৰায়ণ কলিতা 2 মিনিট। মাননীয় অধ্যক্ষ মহোদয়, অসম মেঘালয় সীমান্তৰ যিটো ডিস্পিউট, এই ডিস্পিউটটো আজি 50 বছৰৰ পুৰণি ডিস্পিউট। আমাৰ মেঘালয়ে 1970 চনত অট'নমাছ ষ্টেট পাইছিল, আৰু 1972 চনত মেঘালয়ে পূৰ্ণাংগ ৰাজ্য হিচাপে তেওঁলোকে পাবৰ কাৰণে সক্ষম হৈছিল। তাৰ পৰৱৰ্তী সময়ত ছাৰ্ভে অফ ইণ্ডিয়াই অসম মেঘালয়ৰ যিটো সীমান্ত, এই সীমান্তত ছাৰ্ভে কৰিছিল যদিও সেই সময়ত ততাতৈয়াকৈ কৰাৰ কাৰণে সেই সময়ত কিছুমান এৰিয়াত ডিস্পিউট হিচাপে থাকি গ'ল। আৰু ডিস্পিউট হিচাপে আমাৰ অসম মেঘালয়ৰ যিটো সীমান্তৱৰ্তী এৰিয়া, এই এৰিয়াটো হৈছে 884.9 কিলোমিটাৰ, আৰু 884.9 কিলোমিটাৰৰ 12টা ছেক্টৰত আমাৰ ডিস্পিউটটো আছে। আৰু এই 12টা ছেক্টৰৰ বিশেষভাৱে আমাৰ বৰ্তমানৰ চৰকাৰখনে এই সমস্যাটোৰ এটা স্থায়ী সমাধান কৰাৰ ক্ষেত্ৰত এটা বাস্তৱ পদক্ষেপ গ্ৰহণ কৰিছে। মই কোৱা নাই যে কংগ্ৰেছাই চৰকাৰেও সেই সময়ত অসম মেঘালয় সীমান্ত সমাধানৰ ক্ষেত্ৰত যে ব্যৱস্থা লোৱা নাছিল, এনে নহয়, ব্যৱস্থা গ্ৰহণ কৰিছিল। কিন্তু সেই সময়ত এই সমস্যাটো সেই সময়ত
সমাধান কৰিব পৰা নহলগে আৰু বিশেষভাৱে 1985 চনত আমাৰ জাষ্টিছ YB চন্দ্ৰচূড়ৰ সময়ত সেই সময়ত এখন কমিটি গঠন কৰি দিছিল উচ্চ পৰ্যায়ৰ কমিটি আৰু সেই কমিটিয়ে এখন প্ৰতিবেদন দাখিল কৰিছিল তেওঁলোকে সেই কমিটিয়ে অসম মেঘালয় সীমান্তৱৰ্তী এলেকাৰ গোটেইটো সাৰ্ভে কৰি এখন প্ৰতিবেদন দাখিল কৰিছিল আৰু সেই সময়ত সেই প্ৰতিবেদনখন মেঘালয় চৰকাৰে ৰিজেক্ট কৰিছিল সেইটো তেওঁলোকে অগ্ৰাহ্য কৰিছিল তাৰ পিছত 1985 চনত মেঘালয় চৰকাৰে ইতিয়ালৈকে 85 চনতে আছে আৰু কেতিয়া শেষ হ'ব অকণমান মই কৈ আছো 1985 চনত মেঘালয় চৰকাৰে মানে এটা সুপ্ৰিম কোৰ্টত এটা পিটিশন দিছিল আৰু সেই পিটিশনত তেখেতসকলে ডাইৰেক্টলি সেন্ট্ৰেল গভৰ্নমেন্টে ইন্টাৰফেয়াৰ কৰি এই সমস্যাটোৰ এটা সেটল কৰাৰ কাৰণে তেনেধৰণৰ এখন পিটিশন দিয়া হৈছিল কিন্তু সেইটো সুপ্ৰিম কোৰ্টে সেইটো ডিসমিস কৰিছিলে তাৰ পৰৱৰ্তী মাননীয় মুখ্যমন্ত্ৰীয়ে সময় খুব কম বৰ্তমানটো যেটো সংকল্প প্ৰস্তাৱ আনিছে হয় মই কৈ আছো এই প্ৰস্তাৱৰ ওপৰত আপোনাৰ মন্তব্যটো দিয়ক এতিয়া হিষ্ট্ৰীটো কৈ থাকিলে বহুত সময় ল'ব মই শেষে আৰু হেতুৰ কাৰণে এই সিদ্ধান্তটো চৰকাৰে লৈছে এই যে যেটো ইয়াৰ এটা সমস্যা এইটো তো 50 বছৰ সমস্যা এইটো ক্যান্সাৰ বেমাৰৰ দৰে এটা সমস্যা কিন্তু এই সমস্যাটো এনেধৰণে আহি আজি সমাধানৰ পথত উপনীত হৈছে ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী আৰু মেঘালয়ৰ মুখ্যমন্ত্ৰীৰ লগত আলোচনা কৰি যত আমাৰ বিশেষভাৱে ডিসপিউট আছে সেই ডিসপিউটখিনি সম্পৰ্কত আমাৰ অসম মেঘালয়ৰ এটা যুটীয়া কমিটি আমাৰ মাননীয় মন্ত্ৰীৰ নেতৃত্বত কমিটি গঠন কৰি দিছিল আমাৰ ইয়াতে মন্ত্ৰী পীযুষ হাজৰিকাৰ নেতৃত্বত আমাৰ বিশেষভাৱে পিলকাটা দিছপুৰ সমষ্টি আৰু মোৰ সমষ্টিৰ বাখলাপাৰাত সেই অঞ্চলটোৰ বাবে তেওঁক দায়িত্ব দিয়া হৈছিল আৰু মাননীয় মন্ত্ৰী অতুল বৰা ডাঙৰীয়াক আমাৰ যেটো বকুৰ হাহিমত তাৰ দায়িত্ব দিছিল তাত আমাৰ মেঘালয়ৰো এজন মন্ত্ৰী আছিল আৰু আমাৰ বিধানসভাৰ সদস্য হিচাপে ৰখা হৈছিল তেনেধৰণে কমিটি গঠন যুটীয়া কমিটি গঠন কৰিছিল আৰু সেই যুটীয়া কমিটিয়ে সেই অঞ্চলবিলাকলৈ গৈ আমাৰ দুয়োপক্ষৰ মানুহৰ লগত আলোচনা হৈছে আমাৰ অসমৰ বিশেষকৈ অসমৰ যিখিনি জনসাধাৰণ আছে য'ত ডিসপিউট হৈ আছিল তাত আলোচনা কৰাৰ কাৰণে আমাৰ মাননীয় মন্ত্ৰীৰ নেতৃত্বত গঠন কৰা যুটীয়া সেই কমিটিখন সেই অঞ্চলত গৈছিল সেই অঞ্চলৰ মানুহৰ লগত ৰাইজৰ লগত আলোচনা কৰিছিল এটা বিশেষভাৱে আলোচনাৰ অন্তত আৰু ৰাইজৰ লগত আলোচনা কৰি সৰ্বশেষত এটা সিদ্ধান্তত উপনীত হৈছিল আৰু সেই সিদ্ধান্ত অনুযায়ী এতিয়া যি অঞ্চলত এটা ডিসপিউট হৈছিল 12টা সেক্টৰ আছিল যদিও 6টা সেক্টৰতে এই আমাৰ আলোচনাটো হৈছে এটা এই আলোচনাৰ অন্তত যদি আমাৰ বিশেষভাৱে মেঘালয়ৰ যি সীমান্তৱৰ্তী এলেকাৰ আমাৰ জনসাধাৰণ আছে অসমৰ যি আমাৰ জনসাধাৰণ আছে দুই পক্ষৰ মাজত এটা সমিল মিলন এটা আলোচনাৰ মাধ্যমেৰে এই সমস্যাটো সমাধান কৰাৰ ক্ষেত্ৰত আমাৰ নিশ্চয় এটা ব্যৱস্থা গ্ৰহণৰ কাৰণে আগবাঢ়িছে এটা আমাৰ মাননীয় মুখ্যমন্ত্ৰী আৰু মেঘালয়ৰ মাননীয় মুখ্যমন্ত্ৰী আমাৰ বিশেষভাৱে দিল্লীত আমাৰ মাননীয় গৃহমন্ত্ৰীৰ উপস্থিতিত এটা আলোচনা হৈছে আৰু সেই আলোচনা এই গোটেই দিখিনি আলোচনা কৰি এটা সিদ্ধান্তত উপনীত হৈছে মই ভাবো যে আমি আমাৰ যিখিনি ডিসপিউট এৰিয়া আছে আমি বিভিন্ন সময়ত দেখিছো যে সেই ডিসপিউট এৰিয়া বিলাকত বিভিন্ন সময়ত আমাৰ বিভিন্ন ধৰণৰ ঘটনাও সংঘটিত হৈছে অপ্ৰীতিকৰ ঘটনাও সংঘটিত মোৰ বাখলাপাৰা মোৰ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ অপ্ৰীতিকৰ ঘটনা হৈছে আনকি মেঘালয় পুলিচে মোৰ 10 জন ল'ৰা গ্ৰেপ্তাৰ কৰি তেওঁ জেলত সোমাই দিয়া হৈছিল এনেকুৱা ধৰণৰ সংঘাত আছে কিন্তু আমি ভাবো যে এই সংঘাতৰ অৱনতি ঘটিব শেষ হ'ব লাগে গতিকে যদি এই সংঘাতৰ যদি অৱসান ঘটাব লাগে
মই ভাবো যে সাংবিধানিকভাৱে যদিও ইয়াৰ এটা আপোনাৰ 7 মিনিট দায়িত্ব হ'ল। আছে, আলাপ আলোচনাৰ মাধ্যমেৰে এই সমস্যাটো যদি সমাধান কৰে, স্থায়ীভাৱে যদি সমাধান ধন্যবাদ। কৰে, যদি আমাৰ অসম মেঘালয়ৰ সীমান্তৱৰ্তী এলেকাত যদি শান্তিৰ ধন্যবাদ। বাতাবৰণ আহে, তেতিয়াহ'লে তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰাত মই ভাবো যে আমাৰ কাৰোৰে আপত্তি থাকিব নালাগে। ধন্যবাদ। তো আমাৰ দেৱব্ৰত শইকীয়া ডাঙৰীয়া। মাননীয় অধ্যক্ষ মহোদয়, যিটো প্ৰস্তাৱ অনা হৈছিল তাত অকল মেঘালয়ৰ কথা কোৱা হোৱা নাছিল। আমি অসম, নাগালেণ্ড, অসম, মিজোৰাম, অসম, অৰুণাচল আদি ৰাজ্যৰ সমস্যাসমূহ যদি এনেকৈ আলোচনাৰ মাজেৰে চেষ্টা কৰোঁ সাংবিধানিক প্ৰক্ৰিয়াৰ পৰিৱৰ্তে, তেতিয়াহ'লে আমাৰ কিছু অসুবিধা সৃষ্টি হ'ব। কিন্তু এতিয়া দেখা গ'ল যে চুবুৰীয়া ৰাজ্যবিলাকে তাতে বসতি স্থাপন কৰি দিলে আৰু আমাৰ মানুহক তেওঁলোকে ভয়ভীত দেখুৱায়। কাৰণ তেওঁলোকৰ কিছুমানক কোৱা হয় হেড হাণ্টাৰৰ বা কিছুমানৰ চিকাৰী প্ৰৱণতা আছে। সেই গতিকে সকলো মানুহৰ হাততে এটা এটা বন্দুক থাকে, সেয়া লাগে চৰাই চিৰিকটি মাৰিবলৈকে হওক। কিন্তু অসমীয়া মানুহৰ হাতত তেনেকৈ নাথাকে। সেই গতিকে এটা সময়ত যিসকল এক্স ছাৰ্ভিচমেন আছিল, বিমলা প্ৰসাদ চলিহা ডাঙৰীয়া মুখ্যমন্ত্ৰী থাকোঁতে বোধ কৰোঁ অসমৰ সীমান্ত অঞ্চলবিলাক সুৰক্ষিত কৰিবলৈ গোৰ্খা সম্প্ৰদায়ৰ এক্স ছাৰ্ভিচমেনবিলাকক অসমৰ সীমামূৰীয়া অঞ্চলবিলাকত সংস্থাপন কৰাৰ ব্যৱস্থা কৰা হৈছিল। সেই গতিকে এতিয়াও আমি বহুত সীমান্তৱৰ্তী অঞ্চলত গোৰ্খা সম্প্ৰদায়ৰ লোকসকলক দেখা পাওঁ। সেই গতিকে আজি যিখিনি কথা আমাৰ এই চৰকাৰখনেও কৈছে, আমি যে পূৰ্বৰ চৰকাৰৰ যিখিনি কথা আমাৰ মাননীয় বিধায়ক ৰমেন কলিতা ডাঙৰীয়াও ক'লে, সেই একে প্ৰক্ৰিয়া যেনেকৈ জাষ্টিছ চন্দ্ৰচূড় কমিটি বা বাউণ্ডেৰী কমিশ্যন, ছাৰ্ভে অফ ইণ্ডিয়া, তেনেকৈ বাকীবিলাক ৰাজ্যৰ ক্ষেত্ৰতো বিভিন্ন সময়ত চৰকাৰে প্ৰচেষ্টা লৈছিল। কিন্তু মই কোৱাৰ দৰে লেভেল প্লেইং ফিল্ড নোহোৱাৰ কাৰণে এই গোটেইবিলাকত সেই সমাধানটো নোলালে। কেতিয়াবা আমাৰ পক্ষত গ'লে তেওঁলোকে সেইটো ৰিজেক্ট কৰে, যিটো মেঘালয়ৰ ক্ষেত্ৰতে হ'ল। মেঘালয়ত যেতিয়া জাষ্টিছ চন্দ্ৰচূড় ডাঙৰীয়াই কমিশ্যনখনে তেওঁলোকক ক'লে আপোনালোকৰ কি তথ্য পাতি আছে দিয়ক, অসম চৰকাৰৰ কি তথ্য পাতি আছে তেওঁলোকেও দিয়ক, তেতিয়া আমাৰ ফালৰ পৰা গোটেই তথ্য পাতি দেখাব পৰা গ'ল, কিন্তু মেঘালয়ে দেখাব নোৱাৰিলে। আৰু সেই গতিকে তেওঁলোকে যেতিয়া হাৰি গ'ল, তেতিয়া ক'লে যে আমি এখন মানি নলওঁ। তাৰপিছত ছাৰ্ভে অফ ইণ্ডিয়াৰ যিটো 95 চনৰ কথা কৈছে, বৰ্ডাৰত তেওঁলোকৰ মেপ অনুসৰি সীমান্ত খুঁটি দিয়া হ'ল, পৰৱৰ্তী সময়ত সেই খুঁটিবিলাক উচ্ছেদ কৰিলে। এই কথাখিনি আমি আজি কেইদিনমান আগতে যিটো আমাৰ সদস্য ৰকিবুল হুছেইন ডাঙৰীয়াই ক'লে, আমি লাংপি অঞ্চললৈ যাওঁতে 1928 চনৰ পৰা 5জনকৈ গোৰ্খা সম্প্ৰদায়ৰ গাঁওবুঢ়া আমাৰ সেই সময়ত অসম বুলি ক'লে বুজি নাপায়, কামৰূপ জিলা বুলি ক'লে বুজি পায়। যিহেতু কামৰূপ জিলাখন ব্ৰিটিছৰ দিনৰ, কামৰূপ জিলা প্ৰশাসনে তাত দিছিল আৰু 5জনে বংশানুক্ৰমিকভাৱে সেই অঞ্চলত গাঁওবুঢ়া আছে। যিটো আমাৰ কাষ্টমাৰী ল থাকে হিল অঞ্চলবিলাকত বা তেওঁলোকৰ দৰবাৰ থাকে, CM থাকে, এইবিলাক ছিষ্টেম তাত নাই। সেই গতিকে 2011 চনৰ পৰা তেওঁলোকে এনেকুৱা ধৰণৰ ক্লেইমখিনি কৰিছে, যিখিনি কথা নিশ্চয় কিছু চিন্তনীয়। তেনেকৈ 1950 চনত বৰ্ডলৈ কমিশ্যনে ব্লক দি দিলে কাৰ্বি আংলঙত, যিটো এতিয়া সেইটোও তেওঁলোকে 2001 চনৰ বা কিমান চনৰ ডিছপুটেড এৰিয়া বুলি ক'লে উচিত নহয়। ঠিক তেনেকৈ মহোদয় আৰু এটা কথা যিটো বাৰেপতি কোৱা হয় যে অকল আমাক মানে দন্দুৰা জাতি বুলি ক'ব নেকি, কিন্তু লোকসভাত এটা তথ্য দিয়া হৈছিল যে হিমাচল প্ৰদেশ আৰু উত্তৰাখণ্ডৰ মাজত এতিয়াও সীমা বিবাদ আছে, বিহাৰ আৰু উত্তৰ প্ৰদেশৰ মাজত আছে, গুজৰাট আৰু ৰাজস্থানৰ মাজত আছে, কৰ্ণাটকৰ মহাৰাষ্ট্ৰৰ লগত আছে, কৰ্ণাটকৰ কেৰালাৰ লগত আছে, উৰিষ্যাৰ অন্ধ্ৰপ্ৰদেশৰ লগত আছে, উৰিষ্যাৰ ছত্তীশগড়ৰ লগত আছে, উৰিষ্যাৰ ঝাৰখণ্ডৰ লগত আছে আৰু উৰিষ্যাৰ ৱেষ্ট বেংগলৰ লগত আছে। ঝাৰখণ্ড নতুনকৈ সৃষ্টি হোৱা আৰু ৱেষ্ট বেংগল যথেষ্ট পুৰণা, সেই ছত্তীশগড় নতুনকৈ সৃষ্টি হোৱা, অন্ধ্ৰপ্ৰদেশ 1952 চনৰ। সেই গতিকে এইবিলাক অঞ্চলতো আমাৰতো 40 বছৰ হৈছে, এইবিলাকত 50 চন 60 চনৰ পৰাই সীমান্ত বিবাদ চলি আছে। আৰু যিটো তেওঁলোকে যদি আজি আমি কোৱা নিচিনাকৈ আমাক দন্দুৰা বুলি ক'ব, সেইকাৰণে আমি এৰি দিম, তেতিয়াহ'লে এইবিলাকতো ডিছপুটটো সমাধান হ'ল হয়। কিন্তু সমাধান কৰিলেও আমি যিটো আমি মানে যিখিনি ইলিগেলি তাত বহি আছিল নেকি, যিখিনি মানুহৰ আজি তেওঁলোকে নিজৰ মাটি সম্পত্তি ৰাখিব লাগে কাৰণে কৈছে আমি অৰুণাচলত থাকিম আমাক দি দিয়ক, আমি অসমত থাকিম আমাক দি দিয়ক। সেই গতিকে ঐতিহাসিকভাৱে যিখিনি আমাৰ চৰকাৰ এখন চলে ৰেকৰ্ডৰ ভিত্তিত আৰু নীতি নিয়মৰ মাজেৰে, সেই গতিকে এই কথাবিলাকো ভালকৈ চোৱা উচিত। আমাৰ বিধানসভাতে মোৰ এটা প্ৰশ্নৰ উত্তৰত 2019 চনত কোৱা হৈছিল যে মিজোৰামৰ 9.26, ত্ৰিপুৰাৰ 0.25, মেঘালয়ৰ 14.83, নাগালেণ্ডৰ 594, অৰুণাচল প্ৰদেশৰ 213.4325 বৰ্গ কিলোমিটাৰ চুবুৰীয়া ৰাজ্য বেদখল কৰি থৈছে। আৰু বিভিন্ন সময়ত এভিকশ্যনৰ কাৰণেও কোৱা হয় আৰু এইবিলাক গোটেই তথ্য ইয়াত দিয়া হৈছিল। কিন্তু এই গোটেইবিলাক
আজি এইকাৰণে কিছু কৈছোঁ যে আমাৰ যিটো আমি কাজিয়া কৰি থাকিব নালাগে শান্তিপূৰ্ণভাৱে কৰোঁ এইবুলি ক'লেও প্ৰকৃততে আমাৰ যিখিনি স্কোপ অফ আৰ্টিকল 131 অৰিজিনেল জুডিকশ্যন অফ সুপ্ৰিম কোৰ্ট ইন ইণ্টাৰ ষ্টেট ডিস্পিউট সেটেলমেণ্ট অথবা স্কোপ অফ আৰ্টিকল 262 ইন কেছ অফ ইণ্টাৰ ষ্টেট ৰিভাৰ ডিস্পিউট স্কোপ অফ আৰ্টিকল 263 ইণ্টাৰ ষ্টেট কাউন্সিল ইন ইণ্টাৰ ষ্টেট ডিস্পিউট অথবা স্কোপ অফ আৰ্টিকল 263 বা এইবিলাক আছে এইবিলাকৰো আমি যিখিনি সাংবিধানিকভাৱে দিছে এইখিনিও আমি যোৱা সময়ত ইয়াৰ ওপৰতে ভিত্তি কৰি কৰা হৈছে সেই গতিকে আলোচনা কৰিব পাৰিলে ভাল কিন্তু আলোচনা কৰিবলৈ যাওঁতে তেওঁলোকে যদি অবাস্তৱ দাবী দি পেলাই আমি আৰু ব্ৰিক ব্ৰাদাৰ বুলি এৰি দিব লগা হয় এইটো আমাৰ অসমৰ কাৰণে ক্ষতিকাৰক হ'ব আৰু ভৱিষ্যতৰ সময়তো আমি যদি এই কথাবিলাক আলোচনা নকৰাকৈ সমাধানৰ বাবে যাওঁ আমাৰ কিছু অসুবিধা হ'ব সেই গতিকে মই যিটো প্ৰস্তাৱ আনিছিলোঁ যে আমাৰ যি দ্বিপাক্ষিক বৈঠকত সীমা সমস্যা সমাধানৰ কৰাৰ ক্ষেত্ৰত আগ্ৰাসী হ'লে অসম নাগালেণ্ড অসম মিজোৰাম অসম অৰুণাচল আদি ৰাজ্যৰ সীমা সমস্যা সমাধানৰ ক্ষেত্ৰত আমাৰ ৰাজ্য ক্ষতিগ্ৰস্ত হ'ব সেই গতিকে ভাৰতীয় সাংবিধানিক ব্যৱস্থাৰ অনুসৰি আৰু এই ব্যৱস্থাৰ ভিত্তিত আলোচনাৰ মাধ্যমেৰে নিশ্চিতভাৱে একপক্ষীয়ভাৱে সিদ্ধান্ত নহয় দুই পক্ষই আলোচনা কৰিব লাগিব আৰু সময় লাগিব পাৰে সেই গতিকে চৰকাৰে আৰু সময় লওক যে এই এবছৰৰ ভিতৰতে কৰিম ৭৫তম বছৰত বা কিবা এটা ভাবিব নালাগে এই অনুৰোধ জনাই আজি বিধানসভাত এই প্ৰস্তাৱটো ল'বলৈ মই পুনৰবাৰ অনুৰোধ জনালোঁ ধন্যবাদ মন্ত্ৰী মহোদয় অলৰেডি আপোনাৰ দুজন মন্ত্ৰীয়ে এইটো উত্তৰ দিলে বহুতখিনি আপুনি ক'ব লগাটো স্যার মন্ত্রী মহোদয়ের পৰা এটা বস্তু জানিব বিচাৰিছিলো মানে উত্তৰ এতিয়া নাই আৰু কুৱেশ্যন এনচাৰ এইফালে মূল মন্ত্ৰীটোৱে এতিয়া বিষয়টোৰ ওপৰত দি আছে উত্তৰ মাননীয় অধ্যক্ষ মহোদয় অসম বিধানসভাৰ সন্মানীয় বিধায়ক দেৱব্ৰত শইকীয়া কমলাক্ষ দে পুৰকায়স্থ ডাঙৰীয়া জাকিৰ হুছেইন চিকদাৰ আৰু শ্ৰীমতী নন্দিতা দাস ডাঙৰীয়ানীয়ে সংকল্প প্ৰস্তাৱটো উত্থাপন কৰিছিল তাৰ ওপৰত বিৰোধী পক্ষৰ লগতে শাসক পক্ষৰ সন্মানীয় কেইবাগৰাকীও সদস্যই নিজৰ নিজৰ মতামত আগবঢ়ালে মই পুৱাৰ ভাগত ট্ৰিবিউনখন পঢ়ি থাকোঁতে দেখিলোঁ যে মেঘালয় চৰকাৰক মানে কনাট চাংমা চৰকাৰকো যোৱাকালি বিৰোধী পক্ষই সমালোচনা কৰিছে আৰু মই ফোন কৰি সুধিলোঁ তেখেতসকলে ক'লে যে সমালোচনা কৰাৰ নামতেই সমালোচনা কৰিছে কাৰণ দীৰ্ঘদিনীয়া এই সমস্যাটো আমি এটা সদিচ্ছা লৈ ৰাজনৈতিক ইচ্ছা লৈ পেলাই আলোচনাত আপোনালোকৰ লগত বহিছোঁ আপোনালোকে জানে যে আমি একেলগে আছিলোঁ আমাৰ পৰা ফালৰি কাটি গ'ল নাগালেণ্ড মিজোৰাম অৰুণাচল যিবিলাক ৰাজ্যৰ লগত আমাৰ বেছি বিবাদ আছে বেছি বিবাদমান এলেকা আছে আমাৰ পৰা ফালৰি কাটি যোৱা তো আমি আলোচনা কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বিচাৰিছে যে আলাপ আলোচনাৰ মাজেৰে এই সমস্যাটোৰ সমাধান হওক আৰু বিচৰাৰ মূলতেই হৈছে যে বিবাদমান যি অঞ্চল আজি মেঘালয়ৰ লোকেই হওক বা অসমৰ লোকেই হওক সেই অঞ্চলটোত কিন্তু কোনো ডেভেলপমেণ্ট নাই তথাপি মেঘালয়ৰ তৰফৰ পৰা কিছুমান কামটো কৰিছেই অসমৰ ফালৰ পৰা কৰা নাই এতিয়া আপোনালোকে জানে যে মই দোষাৰোপ কৰিব খোজা নাই মই ভাবোঁ যে ৰাজ্যকেইখন ক্ৰিয়েশ্যনৰ পিছতেই সৃষ্টিৰ পিছতেই ভৱিষ্যতে যাতে আৰু আমি ফাৰ্ডাৰ এলেকা এৰিবলগীয়া নহয় বা সীমাক লৈ বিবাদ সৃষ্টি নহয় তাৰ কাৰণে বৰ্ডাৰ এৰিয়াত শ্বৰ্ট টাৰ্ম লং টাৰ্ম প্লেন লৈ চৰকাৰে কাম কৰিব লাগিছিল আৰু এইটো বাস্তৱ সত্য যে দীঘলীয়া দিন স্বাধীনতাৰ পিছত কংগ্ৰেছ দল এই ক্ষমতাত আছিল দিল্লীতো আছিল দিছপুৰতো আছিল মেঘালয়তো আছিল নাগালেণ্ডতো আছিল অৰুণাচলতো আছিল গতিকে এই সমস্যাটো আচলতে সমাধান কৰিব পাৰিলেহেঁতেন লাগে মাথো সদিচ্ছা পলিটিকেল উইল এতিয়া এটা কথা ঠিক যে
যিমান ৰিক্স আমাৰ চৰকাৰখনে আমাৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে লৈছে নৰ্মেলি শাসনত থকা কোনো এটা দলৰ চৰকাৰে নলয় কোনো এখন ৰাজ্যৰ চৰকাৰে ল'ব নোখোজে কাৰণ ইয়াত প্লাছ মাইনাছ সকলোখিনি কথা গুণি পিটি এনেধৰণৰ টাফ সিদ্ধান্ত ল'বলৈ আগবাঢ়ি নাহে কিন্তু আমাৰ চৰকাৰখনে আগবাঢ়ি গ'ল আপোনালোকে জানে যে ইতিমধ্যে মেঘালয়ৰ লগত আমি কেইবালানিও আলোচনা কৰিছোঁ মেঘালয়ৰ ক্ষেত্ৰত 3খন ৰিজিয়নেল কমিটি কৰি দিছিল এখনত আমাৰ ওপৰত দায়িত্ব আছিল চেয়াৰমেনৰ এখনত পাটোৱাৰী ডাঙৰীয়াৰ ওপৰত আছিল এখনত চেয়াৰমেনৰ দায়িত্ব আছিল পীযুষ হাজৰিকা ডাঙৰীয়াৰ ওপৰত আৰু ইয়াত আমাৰ অসম বিধানসভাৰ কেইবাগৰাকীও সদস্য শ্ৰদ্ধেয়া নন্দিতা দাস ডাঙৰীয়ানীও তেখেত এখন কমিটিৰ মেম্বাৰ আমি যিদৰে CLPৰ লগত তেখেত গৈছে তেখেতে কমিটিৰ সদস্য হিচাপেও বৰ্ডাৰত আমাৰ সৈতে গৈছে আমি ৰিয়েলিটি গ্ৰাউণ্ড ৰিয়েলিটিটো আমি প্ৰত্যক্ষ কৰিছিলোঁ দেখিছিলোঁ তাৰপিছত আপোনালোকে জানে যে আমি তাত স্বাক্ষৰো কৰিছিলোঁ আমি ৰিপৰ্ট দাখিল কৰিছিলোঁ 2খন কমিটিয়ে মেঘালয়ৰ পাৰ্টৰ ৰিজিয়নেল কমিটিও কৰিছিল আমিও কৰিছিলোঁ অৱশেষত এটা কনচেনচাছ হোৱাৰ পিছত আপোনালোকে জানে যে ইউনিয়ন গৃহমন্ত্ৰীৰ লগত 2গৰাকী মুখ্যমন্ত্ৰীৰ এক বৈঠক হৈছিল তাত কিছু বিবাদ নিষ্পত্তি হৈছিল আৰু কিছু বাকী ৰৈ গ'ল এতিয়া লাংপিৰ কথাটো আহিছে পীযুষ হাজৰিকা ডাঙৰীয়াই ঠিকেই কৈছে যে আমি এঠাইলৈ মানে খোজকাঢ়ি যাবলৈ বহুত সময় লাগে বাবে আমি হেলিকপ্টাৰতে গৈছিলোঁ নন্দিতা দাস ডাঙৰীয়ানীও গৈছিল গৈ পোৱাৰ পিছত আমাৰ ডিচিও আছে আমাৰ এছপিও আছে প্ৰশাসনৰ সম্পূৰ্ণ মানুহ আছে চাৰ্কুল অফিচাৰ আছে তেওঁলোকৰ ডিচি এছপিও আছে কিন্তু আমাৰ ফালে কোনেও নকয় মানুহবিলাক মেঘালয়ত যাম বুলি কয় এতিয়া আমাৰ ক্ৰাইটেৰিয়াটো এনেকুৱা ধৰণৰ আছিল গাইডলাইনত মানে এনেকুৱা আছিল যে কি হ'ব ইয়াৰ কিহৰ ওপৰত ভিত্তি কৰি হ'ব তেওঁলোকে যি ক্লেম হয় আপুনি ক'ব মই পিছত ক'ব নাই শেষ কৰাৰ পিছত মই যিহেতু কৈ আছো আই এম অন লেগ গতিকে আপুনি বহক আপোনাৰ কথাটো মোৰ পিছত আপুনি ক'ব আপুনি নোট কৰি ৰাখক মই আপোনাক লুকাই পোৱা নাই নহয় আপুনি মোৰ লগত যোৱা কথাটোৱে কৈছো হা নহয় আরে মইতো উলিগলা আছে বুলি কোৱা নাই সন্মানীয় সদস্য মই কৈছো নেকি আপুনি ভালকৈ শুনি লওক কিবা থাকিলে পিছত ক'ব আপুনি নোট কৰি ৰাখক কোনটো আপুনি ক্লিয়াৰিফিকেশন বিচাৰে হিষ্টৰিকেল ব্যাকগ্ৰাউণ্ড এথনিসিটি আৰু এডমিনিষ্ট্ৰেটিভ কনভেনিয়েন্স এতিয়া আমি দেখিলো যে কিছুমান ঠাই যি কাৰণতে নহওক কিয় আপুনি জানে লাষ্ট মিটিংখনত আমি হেলিকপ্টাৰত গৈ য'ত আমি গোট খাইছিলো তাত এজন মানুহৰ বাহিৰে এই গোটেই বহুত কেইখন গাঁৱৰ মানুহে মেঘালয়তে থকাৰ কথা কৈছিলে সেইটোতো বাস্তৱ সত্য গতিকে এনেকুৱা ধৰণৰ কথাবিলাক আছে আৰু এইবিলাক হৈছে একমাত্ৰ এই কাৰণেই তেনেধৰণৰ হয়তো অপিনিয়ন প্ৰকাশ কৰিছে যে তেওঁলোকে ভাবে যে মেঘালয়ত যোৱা দিনবিলাকত তেওঁলোকে যি সুবিধা পাইছে ইলেক্ট্ৰিফিকেশ্যন খোৱা পানী আৰু অন্যান্য সা সুবিধা সেই সা সুবিধাবিলাক আমাৰ চৰকাৰৰ পৰা সেই বৰ্ডাৰ এৰিয়াবিলাকত নাপালে এতিয়া আসাম মেঘালয়ৰ বৰ্ডাৰটো এইটো কমটি দীঘল বৰ্ডাৰ নহয় এইটোতো বহুত দীঘলীয়া বৰ্ডাৰ এইটো কিমান 800 কিলোমিটাৰতকৈ বেছি বৰ্তমান অসম মেঘালয়ৰ আন্তঃৰাজ্য সীমাৰ মুঠ দৈৰ্ঘ্য 884 তদ্ৰুপ অসম অৰুণাচল ক্ষেত্ৰতো প্ৰায় একেই নাগালেণ্ডৰ ক্ষেত্ৰত কিছু কম গতিকে এই সীমান্তত বসবাস কৰা মানুহখিনিৰ সম্ভৱতঃ ইচ্ছাটো সেইকাৰণেই তেনেধৰণে আমাৰ আগত প্ৰকাশ কৰিছে যা কি নহওক এতিয়া কথা হৈছে যে দ্বিপাক্ষিক আলোচনাৰ জৰিয়তে সন্মানীয় কেইগৰাকী সদস্যই এই বিষয়টো সমাধান কৰাটো বিচৰা নাই সাংবিধানিক আৰু সংবিধান মতে এইটো হ'ব আজি আমি দুই পক্ষই আলোচনা কৰিলেও আমি একো আচলতে কৰিব নোৱাৰো আল্টিমেটলি ডিসিশন ল'ব পাৰ্লামেণ্টে কিহৰ ওপৰত কৰিব পাৰ্লামেণ্টটো সংবিধান মতে যাব লাগিব গতিকে পাৰ্লামেণ্টে ল'ব এতিয়া মূল কথা হৈছে যে এতিয়া অৰুণাচলৰ লগত আলাপ আলোচনা হৈ আছে হয় আমাৰ ভৰতনৰ সন্মানীয় সদস্য ভৰতনৰ ডাঙৰীয়া ক'বৰ দৰে অৰুণাচলৰ কথাটো অলপ বেলেগ ধৰণৰ হয় তাত তিনিচুকীয়াৰ যিটো বাউণ্ডেৰী তিনিচুকীয়া জিলাখনৰ বাউণ্ডেৰীত অৰুণাচলৰ 5খন জিলা লাগিব
5খন জিলা লাগি আছে আৰু আটাইতকৈ ডাঙৰ কথা হৈছে আমি দেখিলো যে এই যে ৰিজাৰ্ভ যিবিলাক ফৰেষ্ট আছে ৰিজাৰ্ভ ফৰেষ্টত চুবুৰীয়া ৰাজ্যবিলাকে মাটিবিলাক তাত মানে এলট কৰি দিছে আৰু আমাৰ ৰাজ্যত ফৰেষ্টে মানে নিজকে বেলেগ বুলি ভাবে মানুহ চানুহ যাব নিদিয়ে একো কৰিব নিদিয়ে ফৰেষ্টটো ৰক্ষা কৰিব নোৱাৰে জীৱ জন্তু ৰক্ষা কৰিব নোৱাৰে মই এতিয়া আমাৰ চৰকাৰ কঠোৰ হৈছে এইবিলাকত এতিয়া এইটো সম্ভৱ হোৱা নাই কিন্তু সেই সময়তে যদি আমাৰ ৰিজাৰ্ভ ফৰেষ্টবোৰ সুৰক্ষিত কৰিবৰ কাৰণে অসমৰ পাৰ্টৰ মানুহক যেনে ধৰণে বাধা দিয়া হয় ঠিক তেনেকৈ চুবুৰীয়া ৰাজ্যৰ মানুহকো যদি বাধা দিলেহেঁতেন আজি যি ধৰণে তেওঁলোকে বিভিন্ন এৰিয়া ক্লেইম কৰিছে তেনেধৰণে ক্লেইম নকৰিলেহেঁতেন এতিয়া আমি যাওঁতে সিদিনা দেখিলোঁ শদিয়াৰ ওচৰৰ ৰুক্ম বুলি যিখন ঠাই আছে সেইখন ৰিজাৰ্ভ ফৰেষ্ট এতিয়া ৰুক্মত প্ৰায় 500 লোক তাত আহিল ৰিজাৰ্ভ ফৰেষ্টত বসবাস কৰিলে এতিয়া তাৰ ডেপুটি কমিশনাৰে কয় ৰুক্মৰ ডেপুটি কমিশনাৰ এগৰাকী IAS মহিলা বিষয়া যে এইটো আমি তাত মাটি চাটি সব এলটমেণ্ট দিছোঁ সাৰ্কুল অফিচাৰৰ কাগজ দেখুৱাইছে আমাৰ ডেপুটি কমিশনাৰ আমাৰ সাৰ্কুল অফিচাৰে কয় DFO কৈছে এইটোতো ৰিজাৰ্ভ ফৰেষ্ট এইটো আমি দিব নোৱাৰোঁ এয়া হৈছে আমাৰ সমস্যা গতিকে এই সমস্যাটোৰ ক্ষেত্ৰত য'ত ৰিজাৰ্ভ ফৰেষ্ট আছে এই ক্ষেত্ৰত আমাৰ মই ভাবোঁ যে আমাৰ দুইখন চৰকাৰে দুইজন মুখ্যমন্ত্ৰী বা আমি যিবিলাক ৰিজনেল কমিটি আছোঁ আমি এই ক্ষেত্ৰত একো কৰিব নোৱাৰোঁ এতিয়া যিখিনি তেওঁলোকৰ ক্লেইম আছিল 2000 ক্লেইমৰ মতে আমাৰ মাননীয় নৰহ ডাঙৰীয়াই কৈছে যে 123ৰ ভিতৰত নামচাই ডিক্লেৰেশ্যনত আমি 87খন ৰাখিলোঁ গতিকে 87খনৰ এই গোটেই বিষয়টোত নিশ্চিতভাৱে থ্ৰেড বেয়াৰ আলোচনা হ'ব দুইখন ৰিজনেল কমিটিৰ অপিনিয়ন বিলাক এক্সচেঞ্জ হ'ব তাৰপিছতে আমি কনসেনসাছত আহিব পাৰিম আৰু তাৰপিছত আমি আগুৱাব পাৰিম কিন্তু মই ভাবোঁ যে আমি যদি এনেধৰণেৰে আলাপ আলোচনাৰ মাজেৰে আগ নাবাঢ়ো তেতিয়াহ'লে আমি এই সমস্যাটো আৰু দীঘলীয়া দিনৰ কাৰণে জীয়াই ৰখা হ'ব আৰু ইয়াৰ পৰা অসম একো লাভান্বিত নহয় এই কাৰণেই নহয় অসম একো লাভান্বিত নহয় এই কাৰণেই নহয় যে আৰু যিখিনি আছেগৈ এইখিনি যদি আগতে এটা ঠিক ঠাক কৰি দিলেহেঁতেন ইমান মাটি দখল কৰিব নোৱাৰিলেহেঁতেন এই গ'ল A সেক্টৰ গ'ল B সেক্টৰ গ'ল কাৰ্বি আলঙৰ এইবোৰ মাটি যে এতিয়া যিমানেই দীঘলীয়া হ'ব আপোনালোকে ভাবিলে ভুল হ'ব আমি ডাঙৰকৈ সকলোৱে কৈ থাকিব পাৰিম এক চকুটো মাটি নিদিওঁ এক বিন্দু মাটি নিদিওঁ কিন্তু মাটি গৈ থাকিব যিমানেই দীঘলীয়া হ'ব গতিকে ওৱান্স ফৰ অল এইটো সেটেল কৰা ভাল বুলি মই বিবেচনা কৰাৰ কাৰণ মই চকুৰ আগতে অসম নাগালেণ্ড সীমান্তত যিহেতু কি ঘটি থাকে কি হয় নহয় সেইখিনি দেখি আহিছোঁ চুবুৰীয়া ৰাজ্যসমূহে যি ধৰণে আগ্ৰাসী এটা ব্যৱস্থা লৈ আহিছে আমি যি কাৰণতে নহওক কিয় আজি আমি দৃঢ়তাৰে ক'লেও কিন্তু মাটি ৰখাটো বৰ দিগদাৰী হ'ব গতিকে আলাপ আলোচনাৰ মাজেৰে কাৰণ 1988ত কোৰ্টৰ কাষ চাপিছিলে নাগালেণ্ডৰ ক্ষেত্ৰত ঠিক অৰুণাচলৰ ক্ষেত্ৰত 1989ত এইটো গোচৰ তৰিছিলে মাননীয় উচ্চতম ন্যায়ালয়ত গতিকে যদি দুইখন ৰাজ্যৰ জনসাধাৰণে আলাপ আলোচনাৰ মাজেৰে এইটো সমাধান কৰিব পাৰে দুইখন ৰাজ্যৰ চৰকাৰে যদি সমাধান কৰিব পাৰে তাত যদি আমাৰ সকলোৰে সহযোগিতা থাকে জনপ্ৰতিনিধি স্থানীয় ৰাইজৰ মই ভাবোঁ যে তাতোতকৈ আৰু বেলেগ ভাল উপায় নিশ্চয় নাথাকিব কাৰণ আমি জানো যে দুখন সৰু জিলা আছিল অতীজৰ অসমৰ সংযুক্ত খাচী জয়ন্তীয়া পাহাৰ জিলা আৰু গাৰো পাহাৰ জিলা এই দুখনক লৈ মেঘালয় প্ৰদেশ গঠন হয় দ্য আছাম ৰিঅৰ্গেনাইজেশ্যন এক্ট 1969ৰ জৰিয়তে সংযুক্ত খাচী জয়ন্তীয়া পাহাৰ জিলা আৰু গাৰো পাহাৰ জিলাক লৈ স্বায়ত্তশাসিত ৰাজ্য হিচাপে মেঘালয়ক গঢ় দিয়ে পুনৰ দ্য নৰ্থ ইষ্টাৰ্ণ এৰিয়াজ ৰিঅৰ্গেনাইজেশ্যন এক্ট 1971ৰ জৰিয়তে মেঘালয়ক ৰাজ্য হিচাপে গঠন কৰে বৰ্তমান অসম আৰু মেঘালয়ৰ আন্তঃৰাজ্যিক সীমাৰ দৈৰ্ঘ্য 874.90 কিলোমিটাৰ 1951 চনত মতিৰাম বৰা কমিটিয়ে সেই সময়ৰ ব্লক 1 আৰু ব্লক 2 এলেকা মিকিৰ পাহাৰ জিলালৈ হস্তান্তৰ কৰাৰ বাবে অনুমোদন জনায় 1969 চনৰ ধৰ্মানন্দ দাস কমিটিয়ে 1876 চনৰ জাননী মৰ্মে পিলিংকাটা খানাপাৰা কামৰূপ জিলাৰ সীমা শুদ্ধ বুলি জনায় 1987 চনত মাননীয় ন্যায়াধীশ YV চন্দ্ৰচূড় কমিটিয়ে প্ৰতিবেদন দিয়ে যে সেই সময়ৰ খাচী ৰাজ্যবিলাক খাচী পাহাৰবিলাক আৰু কামৰূপ জিলাৰ মাজৰ সীমা শুদ্ধ আছে এই সীমা বিবাদ সমাধান কৰিবৰ বাবে মুখ্যমন্ত্ৰী স্তৰৰ 23খন সভা
মুখ্যমন্ত্ৰী স্তৰৰ নহয় বিভিন্ন ধৰণৰ 23খন সভা নহয় হয় মুখ্যমন্ত্ৰী স্তৰৰ 23খন সভা যোৱা 5-3-1971 পৰা 9-4-2017 হৈছিল তাৰোপৰি 12-3-74 চনৰ পৰা শেহতীয়াকৈ 21-6-2019 লৈকে মুখ্য সচিব পৰ্যায়ত 20খন সভা হৈছে তাৰোপৰি 3খন নোডেল অফিচাৰ পৰ্যায়ত সভা হৈছে শেহতীয়াকৈ মেঘালয় চৰকাৰে যোৱা 8 আগষ্ট 2011 চনৰ চিঠি মৰ্মে 12টা বিবাদমান অঞ্চল চিনাক্ত কৰি মুঠ 2729.14 বৰ্গ কিলোমিটাৰ এলেকা দাবী কৰিছে ইতিমধ্যে চৰকাৰে বিভিন্ন সময়ত হোৱা সীমা সংক্ৰান্তীয় বিবাদ প্ৰতিৰোধৰ বাবে 10টাকৈ বিঅপি গঠন কৰি আৰক্ষী মোতায়েন কৰিবলগীয়া হৈছে বৰ্তমান অসম চৰকাৰে অসম মেঘালয় সীমান্তৰ সমস্যা সমাধানৰ বাবে দ্বিপাক্ষিক বৈঠক মেঘালয়ৰ উপৰিও অৰুণাচল প্ৰদেশৰ লগত অনুষ্ঠিত কৰি সমাধানৰ প্ৰচেষ্টা চলাইছে মইতো বাকিখিনি কথা কৈ গৈছো যে 3খন ৰিজিয়নেল কমিটি গঠন কৰা হৈছিল 12খন বিবাদমান ঠাইৰ 6খনৰ সীমা সমস্যাৰ ক্ষেত্ৰত যথেষ্টখিনি আগবঢ়া হৈছে আৰু বাকিখিনি আলোচনা চলি আছে আৰু এটো ঠিক যে দুইখন ৰাজ্যৰ জনসাধাৰণে অপিনিয়ন দিওতে যাতে কোনো পক্ষৰ পৰা হেঁচা প্ৰয়োগ নকৰে সেই কথাটো আলোচনাৰ মজিয়াত মাননীয় দুয়োগৰাকী মুখ্যমন্ত্ৰীয়ে এই কথাখিনি যোৱা সময়ছোৱাত উল্লেখ কৰিছিল আৰু ইতিমধ্যে আপোনালোকে জানে যে দুইখন ৰাজ্যৰ মাজত ইতিমধ্যে এখন MOU হৈছে আৰু সীমামূৰীয়া ঠাইৰ লোকসকলে আমি যাওঁতে এই কথাখিনি গম পাইছো যে তেওঁলোকে দুই ঠাইতে তেওঁলোকৰ ভোটাধিকাৰ সাব্যস্ত কৰে আৰু চৰকাৰী সা সুবিধাবিলাকো তেওঁলোকে দুই ফালৰ পৰা লয় পাৰিলে এখিনি মানুহ এনেকৈ থাকিব বিচাৰে এই সমস্যাটো সমাধান কৰিব নিবিচাৰে কাৰণ তেওঁলোকে দুই ফালৰ পৰা সুবিধা পায় এইপিনে ভেকচিন পায় এইপিনে কিবা পায় কোভিডৰ দিনত এনেকুৱা হৈ আছে গতিকে এই সুবিধাবোৰ তেওঁলোকে লব খোজে আলোচনাই আমি ভাবো যে একমাত্ৰ উপায় মই ভাবো যে আমাৰ সন্মানীয় বিৰোধী দলৰ সদস্যসকলে এই ক্ষেত্ৰত চৰকাৰক সহযোগিতা কৰা উচিত মাননীয় মুখ্যমন্ত্ৰীয়ে যি পদক্ষেপ গ্ৰহণ কৰিছে মই ভাবো যে এয়া ষ্ট্ৰং পলিটিকেল উইলৰ কাৰণেহে আচলতে এইখিনি সম্ভৱ হৈছে আৰু বাকি আপোনালোকৰ অপিনিয়নখিনি আপোনালোকে নিশ্চিতভাৱে কোৱাৰ অৱকাশ আছে থল আছে আজি সন্মানীয় ভৰত নৰহ ডাঙৰীয়া এগৰাকী জ্যেষ্ঠ তেওঁ ৰাজনীতিক তেখেতো সেই কমিটিখনৰ সদস্য নিশ্চিতভাৱে এখন মঞ্চত যথাস্থানত তেখেতসকলৰ যি অপিনিয়ন সেই কথাখিনি সবিস্তাৰে ক'ব পাৰিব কিন্তু এইটো ঠিক আলাপ আলোচনাৰ মাজেৰে ইয়াৰ পৰিৱৰ্তে যদি আমি কোৰ্টৰ ওপৰত নিৰ্ভৰ কৰি থাকোঁ তেতিয়াহ'লে মই ভাবোঁ যে এই সমস্যাটো সমাধান নহ'ব আৰু মোৰ এনে ধাৰণা হৈছে কাৰণ প্ৰায়বিলাক বৰ্ডাৰলৈকে গৈছোঁ আৰু এতিয়া হয় এটা আনফৰ্চুনেট ইনচিডেণ্ট মিজোৰাম বৰ্ডাৰত হৈ গৈছিলে তাৰপিছত মাননীয় মুখ্যমন্ত্ৰীৰ ইনষ্ট্ৰাকশ্যন মতে মই যোৱা 5 আগষ্টত 21ৰ 5 আগষ্টত গৈছিলোঁ তালৈ আৰু আমাৰ সতীৰ্থ মন্ত্ৰী অশোক সিংহাল ডাঙৰীয়াও গৈছিল কমিশনাৰ JDT পাৰ্টিও গৈছিলে এখন বুজাবুজিৰ চুক্তিত আমি স্বাক্ষৰ কৰিছিলোঁ দুইখন চৰকাৰে তাৰ গৃহমন্ত্ৰীগৰাকীয়ে স্বাক্ষৰ কৰিছিল আকৌ এতিয়া এবছৰৰ মূৰত আকৌ গৈছিলোঁ যাওঁতে তেখেতসকলেও তেখেতসকলৰ উইলিংনেছটো প্ৰকাশ কৰিছে কিন্তু আজি যিদৰে অৰুণাচলৰ ক্লেইম আছে মেঘালয়ৰ ক্লেইম আছে কিন্তু মিজোৰামৰ কোনো ক্লেইম নাই মিজোৰামৰ এতিয়ালৈকে কোনো ক্লেইম নাই মাজে মাজে যেনেধৰণে আগ্ৰাসন হৈছে সেইখিনি কথা বিশেষভাৱে বৰাকবেলীৰ প্ৰত্যেকজন সন্মানীয় বিধায়কে কথাখিনি জানে এই কথাখিনি আমি কৈছোঁ আৰু আমি কৈছোঁ কিবা যদি ঘটনা হোৱাৰ উমান পায় তেতিয়াহ'লে স্থানীয় দুইখন ষ্টেটৰ জিলা প্ৰশাসনে DCSP পৰ্যায়ত আলাপ আলোচনাৰ মাজেৰে সমাধানৰ পদক্ষেপ ল'ব আৰু অক্টোবৰ মাহত মিজোৰামৰো এটা হাই লেভেল প্ৰতিনিধি দল অসমলৈ অহাৰ কথা এই সম্পৰ্কে আলোচনা কৰিবলৈ আৰু দুয়োগৰাকী মুখ্যমন্ত্ৰী আমি থকা অৱস্থাতে
ফোন যোগেৰে কথা পাতিছিল আৰু দিল্লীত তাৰ আগতে অক্টোবৰ আগতে এবাৰ আলোচনা হোৱাৰ কথা আলোচনা কৰাৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীও মিজোৰামৰ মুখ্যমন্ত্ৰীগৰাকীও আগ্ৰহ প্ৰকাশ কৰিছে ঠিক তেনেকৈ নাগালেণ্ড চৰকাৰৰ লগতো মুখ্যমন্ত্ৰী দুয়োগৰাকী মুখ্যমন্ত্ৰী আলোচনাত বহিছে আমি আশা ৰাখিছোঁ আলাপ আলোচনাৰ মাজেৰে চুবুৰীয়া ৰাজ্যকেইখনৰ লগত থকা নিশ্চয় সীমা বিবাদ আমাৰ দৃঢ় বিশ্বাস যে দূৰ কৰিব পৰা যাব গতিকে ভৱিষ্যতে এই ক্ষেত্ৰত আৰু কিবা আপোনালোকৰ দিহা পৰামৰ্শ যদি থাকে সংসদত আমাৰ এছেম্বলিত আপোনালোকে নিশ্চয় পোৱাৰ অৱকাশটো থাকিবই আপোনালোকে ক'ব মই মাননীয় কেউগৰাকী আমাৰ সন্মানীয় দেৱব্ৰত শইকীয়া ডাঙৰীয়া কমলাক্ষ দে ডাঙৰীয়া দেৱ পুৰকাষ্ট ডাঙৰীয়া জাকিৰ হুছেইন চিকদাৰ ডাঙৰীয়া নন্দিতা দাস ডাঙৰীয়ানীক তেখেতসকলৰ যি প্ৰস্তাৱ উঠোৱাৰ মানে উত্থাপন কৰাৰ বাবে ধন্যবাদ জনাইছোঁ বাকী মাননীয় স্পিকাৰে মই ভাবোঁ যে তেখেতসকল নিশ্চয় আমাৰ কথাত আপুনি অনুৰোধ কৰক আমাৰ আলোচনাত পতিয়ন গৈছে আমি অনুৰোধ জনাম সন্মানীয় কেউগৰাকী আমাৰ বিধায়কক যাতে তেখেতসকলে উত্থাপন কৰা এই প্ৰস্তাৱ যাতে প্ৰত্যাহাৰ কৰে স্যার মন্ত্রী মহোদয় ক'লে যেটো আমাৰ এটা বস্তু ইনশিওর কৰিব লাগে যে এই যে মানে আমাৰ কথাবাৰ্তা চলাকালীন অৱস্থাত আমি কেতিয়াবা দেখো ইহঁতে গাছ কাটি লৈ যায় আৰু জুই লগাই দিয়ে কিবা যি মানে ইহঁতে কৰি থাকে এইটো ক্ষেত্ৰত মই মন্ত্ৰী মহোদয়ক অনুৰোধ জনাম যে যাতে এই বস্তুটো এনশিওর কৰিব লাগে যে এতিয়া ডায়লগ চলি আছে কথাবাৰ্তা চলি আছে এই সময়ত যাতে আমি কোনো পিনৰ পৰা যাতে আমাৰ কোনো ধৰণৰ এটাক বা এনেকা কোনো যাতে মেণ্টেলিটি না হয় যাতে আৰু সেকেন্ডলি মই জাস্ট এটা সৰু বস্তু এটা ক'ব বিচাৰিছোঁ দীঘল কৰি থাকিব নালাগে নাই কোনো মন্ত্ৰী মহোদয় ভাল উত্তৰটো দিছিলে মোৰ সমষ্টিৰ এটা মিজো গাঁও এটা আছে মোৰ সমষ্টিৰ এটা কাকত মিজো গাঁও এটা আছে এই মিজোৰামৰ মানুহকেইটা মিজোৰাম যাব বিচাৰে ইহঁতে ক'লে যে নাই মিজোৰামলৈ যায় ইহঁতৰ মিজোৰাম বৰ্ডাৰটো আমাৰ নপৰে অধ্যক্ষ মহোদয় এইটো কাৰণে মই ভাবোঁ যে মন্ত্ৰী মহোদয় এইটো কৈছে ভালে কৈছে মানে অন্ততঃ আমাৰ মানে বাউণ্ডাৰীটো যিটো এই কনষ্টিটিউচনেল বাউণ্ডাৰীটো হ'ব লাগে অন্ততঃ হৈ কিনে যাতে আমাৰ এই সমস্যাটো চিৰতৰে সমাধান হয় এইটো আমি বিচাৰিছোঁ আৰু আমাৰ ফালৰ পৰা আমি এইটো উঠাই লৈছোঁ ধন্যবাদ এতিয়া মান্য অধ্যক্ষ মহোদয় ময়ো এতিয়া যিহেতু আমাৰ ৰাজ্য চৰকাৰ কেন্দ্ৰ চৰকাৰ আৰু চুবুৰীয়া ৰাজ্যকেইখনৰ চৰকাৰ একেদলৰে সেই গতিকে ভাল ধৰণে অসমৰ স্বাৰ্থ সুৰক্ষিত হোৱাকৈ যাতে এটা মীমাংসালৈ চৰকাৰখনে আহিবলৈ চেষ্টা কৰে এই আশা ৰাখি মন্ত্ৰী মহোদয়ক এই অনুৰোধটো বিশেষকৈ জনাই সংকল্প প্ৰস্তাৱটো আমি প্ৰত্যাহাৰ কৰিছোঁ ধন্যবাদ আমাৰ সংকল্প প্ৰস্তাৱটো প্ৰত্যাহাৰ কৰা হ'ল তো এতিয়া নেক্সট আইটেমত আমাৰ দেৱব্ৰত শইকীয়া আৰু শ্ৰী অজিত আলী চৌধুৰী ডাঙৰীয়াৰ নামত আৰু এটা সংকল্প প্ৰস্তাৱ আছিলে গতিকে সংকল্প প্ৰস্তাৱটো উত্থাপন কৰি বক্তব্য ৰাখিবলৈ মই অনুৰোধ জনালোঁ মাননীয় অধ্যক্ষ মহোদয় আজি আপোনাক ধন্যবাদ জনাইছোঁ এটা সংকল্প প্ৰস্তাৱ উত্থাপন কৰিবলৈ সুযোগ দিয়াৰ বাবে প্ৰস্তাৱটো হ'ল অসমৰ চুবুৰীয়া ৰাজ্যসমূহ অৰুণাচল প্ৰদেশ মেঘালয় আৰু প্ৰতিবেশী ৰাষ্ট্ৰ ভূটানত অৱস্থিত বিভিন্ন জলবিদ্যুৎ প্ৰকল্পসমূহৰ পৰা এৰি দিয়া অতিৰিক্ত পানীয়ে প্ৰতি বছৰে অসমৰ বিভিন্ন অঞ্চলত জনসাধাৰণৰ জীৱনৰ লগতে সা সম্পত্তিৰ প্ৰতি গুৰুতৰ ভাবুকি কঢ়িয়াই আনে আৰু বিস্তৰ ক্ষতি সাধন কৰে যিহেতু এই জলবিদ্যুৎ প্ৰকল্পসমূহ বৰ্তমানে ডেম ছেফটি এক্ট 2021 অধীনত ক্ষতিপূৰণ অথবা বাবে অন্তৰ্ভুক্ত কৰা হোৱা নাই এইসমূহক সুৰক্ষিত কৰাৰ বাবে বিশেষ কাৰিকৰী প্ৰযুক্তিৰ প্ৰয়োগ কৰিবলৈ অসম চৰকাৰে কেন্দ্ৰীয় চৰকাৰক এখন বিশেষজ্ঞ কমিটি গঠন কৰিবলৈ আজিৰ অসম বিধানসভাত সৰ্বসন্মতিৰে প্ৰস্তাৱ গ্ৰহণ কৰা হওক আৰু উক্ত প্ৰস্তাৱ কেন্দ্ৰীয় চৰকাৰলৈ প্ৰেৰণ কৰিবলৈ সিদ্ধান্ত লোৱা হওক মাননীয় চেয়াৰমেন ডাঙৰীয়া মই এই বিষয়টো যেহেতু অতি গুৰুত্বপূৰ্ণ মই দুটা বাতৰিৰ প্ৰতিও আপোনাৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰোঁ এটা অধিক বানপ্ৰৱণ অঞ্চল অসমক বছৰি প্ৰতাৰণা কেন্দ্ৰৰ দৈনিক অসমৰ বাতৰি য'ত লিখা হৈছিল যে গৃহ মন্ত্ৰণালয়ৰ তথ্যমতে NDRF শিতানত অসমক 2021-22 চনত ফুটা কৰি দিয়া হোৱা নাই 2021 চনত 44.37 কোটি টকা মুকলি কৰি দিছিল কিন্তু 19-20 চনত অসমক NDRF শিতানত এটকাও দিয়া নাছিল লক্ষণীয় যে 21-22 চনত
NDRF-ত এটকাও দিয়া হোৱা নাছিল যদিও উক্ত শিতানত কেন্দ্ৰই গুজৰাটক 1000 কোটি টকা, ঝাৰখণ্ডক 200 কোটি টকা, কৰ্ণাটকক 629.03 কোটি টকা, মহাৰাষ্ট্ৰক 701 কোটি টকা, উৰিষ্যাক 500 কোটি টকা, তামিলনাডুক 213.51 কোটি টকা, পশ্চিমবংগক 300 কোটি টকা মোকলাই দিছিল। সৰ্বভাৰতীয় তথ্যমতে সমগ্ৰ ভাৰতৰ ভিতৰতে অসমত বানপ্ৰৱণ এলেকা বেছি। বিহাৰ, জম্মু কাশ্মীৰ আদি ৰাজ্যত স্বয়ং প্ৰধানমন্ত্ৰী পৰ্যায়ত পৰ্যালোচনা কৰি 500ৰ পৰা 1000 কোটি টকাৰ পেকেজ দিয়া হ'ল, কিন্তু অসমত কেন্দ্ৰীয় নেতৃত্বৰ পৰ্যালোচনাও নাই, বিশেষ পেকেজৰো ব্যৱস্থা কৰা হোৱা নাই। এই সাংবিধানিক নীতি অনুসৰি কেন্দ্ৰীয় চৰকাৰে আমাক ৰাজ্যিক দুৰ্যোগ সাহায্য পুঁজি আৰু ৰাষ্ট্ৰীয় দুৰ্যোগ সাহায্য পুঁজি প্ৰদান কৰিব লাগে, যাতে আমাৰ বানগ্ৰস্ত অঞ্চলৰ ৰাইজৰ সুবিধা হয়। ঠিক তেনেকৈ অন্য এটা নিউজ আছিল দৈনিক অসমত, দেশৰ 736টা বান্ধৰ নামনিৰ ক্ষতিৰ বাবে 10,000 কোটি টকা। বৃহৎ নদী বান্ধৰ পৰা নামনিৰ অঞ্চলত হ'ব পৰা সম্ভাৱ্য ক্ষতি প্ৰতিৰোধৰ তালিকাত অসম আৰু অৰুণাচল প্ৰদেশৰ নাম নাই। কেন্দ্ৰীয় চৰকাৰে বৃহৎ নদী বান্ধৰ নামনি অঞ্চলৰ ক্ষতি প্ৰতিৰোধৰ বাবে 10,211 কোটি টকা খৰচ কৰিব। আৰু ইয়াতে 2004 চনত ভূটানৰ 60 মেগাৱাট ক্ষমতাসম্পন্ন কুৰিছো বান্ধৰ বাবে নামনিৰ বৰপেটা বজালিৰ বিস্তীৰ্ণ অঞ্চলৰ ক্ষতি হৈছিল। 2000 মেগাৱাট সম্পন্ন নামনি সোৱণশিৰি নাম অঞ্চলৰ সম্ভাৱ্য ক্ষতি প্ৰতিৰোধৰ ব্যৱস্থাৰ বাবে কোনো পুঁজি নাই। কিন্তু জলশক্তি মন্ত্ৰণালয়ৰ তথ্য মতে দেশৰ 736টা নদী বান্ধৰ বাবে 10,211 কোটি টকা দিয়া হৈছে, আৰু ইয়াত অন্ধ্ৰপ্ৰদেশৰ বাবে 667 কোটি টকা, ছত্তীশগড়ৰ 5টা নদী বান্ধৰ বাবে 133 কোটি টকা, গোৱাৰ 2টা বান্ধৰ নামনিৰ বাবে 58 কোটি টকা, গুজৰাটৰ 6টা বান্ধৰ বাবে 400 কোটি টকা ইত্যাদি ইত্যাদি। মন কৰিবলগীয়া যে কেন্দ্ৰীয় চৰকাৰে ডেম ছেফটি এক্ট 2021 নামৰ এখন আইন প্ৰণয়ন কৰিছে। চৰকাৰে নদী বান্ধ সুৰক্ষা আইন 2021 সম্পৰ্কত 2021 চনৰ 14 ডিচেম্বৰত জাননী দিছিল। এই নতুন আইনৰ অধীনত অৰুণাচল প্ৰদেশ আৰু ভূটানৰ নামনিৰ বান্ধৰ পৰা অসমৰ ৰাইজক ৰক্ষা কৰিবলৈ বা সম্ভাৱ্য বিপদৰ পৰা ৰক্ষা কৰিবলৈ কোনো পুঁজিৰ ব্যৱস্থা কৰা হোৱা নাই। মহোদয় চেয়াৰমেন ডাঙৰীয়া, আপুনি জানেই যে আমাৰ অসমৰ পাৰ্শ্বৱৰ্তী অঞ্চলত নামনি সোৱণশিৰি বান্ধ আছে, জলবিদ্যুৎ প্ৰকল্প, আৰু এইটো লৈ যথেষ্ট বিতৰ্কও হৈছিল। 2022 চনত ইয়াৰ 5 নং সুৰংগ খহি পৰিছিল, গাৰ্ডৱাৰ ভঙাৰ ফলত বিস্তৰ ক্ষতি হৈছিল, উজনি নামৰ 4খন জিলা ক্ষতিমগ্ন হৈছিল, 2 লাখ মানুহৰ ক্ষতিগ্ৰস্ত হৈছিল। ইয়াৰ বাবে কোনো পুঁজি আবণ্টন হোৱা নাছিল। তেনেকৈ দিবাং বহুমুখী প্ৰকল্প, এই 30 মেগাৱাট প্ৰকল্পৰো জলমগ্ন হৈছিল 95খন গাঁও, প্ৰায় 1.5 লাখ লোক ক্ষতিগ্ৰস্ত হৈছিল। তেনেকৈ 2022 চনৰ এপ্ৰিল মাহত ৰঙা নদী জলবিদ্যুৎ প্ৰকল্পৰ পানী এৰি দিয়া হৈছিল আৰু অসম চৰকাৰক এই বিষয়ে জনোৱা হোৱা নাছিল, আৰু তাৰ ফলত যথেষ্ট ক্ষতি হৈছিল। ঠিক তেনেকৈ কপিলী নদী বান্ধো 26 মাৰ্চ 2022 তাৰিখে তাৰ দুৰ্যোগ এটা হৈছিল, আৰু ইয়াৰ ফলত এই সংস্থাৰ 3জন কৰ্মচাৰীৰ মৃত্যু হৈছিল। 26/3/22 তাৰিখে কপিলী বান্ধৰ খান্দং প্ৰণালীৰ ইনটেকত অস্থায়ী বান্ধৰ অংশ ভঙাৰ ফলত বৃহৎ অঞ্চল জলমগ্ন হৈছিল। মহোদয়, এনেকৈ দেখা যায় যে বিভিন্ন এই যিবিলাক ডেম আছে, এই ডেমবিলাকৰ ক্ষতি হৈ থাকে, আৰু ইয়াৰ বাবে আমাৰ অসমৰ ৰাইজৰ জীৱন সকলোৱে কেতিয়াবা নষ্ট হয়। কিন্তু ভাৰত চৰকাৰৰ যি এখন আঁচনি আছে, ডেম ৰিপেয়াৰ বা ৰিষ্টৰেশ্যন এণ্ড তাৰ ইম্প্ৰুভমেণ্ট প্ৰগ্ৰেম, এই প্ৰগ্ৰেমত আমাৰ কোনো এটা এই বান্ধসমূহ বা অঞ্চলসমূহ ধৰা হোৱা নাই, আৰু তাৰ ফলত আমাৰ যদি ক্ষতি হয় তাৰ বাবে আমি কেন্দ্ৰীয় চৰকাৰৰ পৰা কোনো সাহায্য পোৱাৰ সম্ভাৱনা নাই। কিন্তু আমি যদি আজি প্ৰস্তাৱ লওঁ যে এনেকুৱা ধৰণৰ যিবিলাক দাম 736টা দামৰ বাবে চৰকাৰে পুঁজি দিছে, আমাকো তেনেকুৱা পুঁজি দিব লাগে, আৰু এই ডেমসমূহৰ বহুখিনি দামত এতিয়া ব্ৰিটিছৰ শাসনৰ সময়তেই হোৱা দাম বা অন্যান্য সময়ত হোৱা মাল্টিপাৰ্পাছ দামবিলাকৰ বিভিন্ন কাম কাজ ভাল ধৰণে কৰিবলৈ এই পুঁজি ব্যয় কৰি ৰেট্ৰফিটিং কৰি থকা হৈছে। IIT ৰুৰকীৰ ইঞ্জিনিয়াৰ
দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ। 2004 চনৰ পিছৰ পৰা সমগ্ৰ নামনি অসমত
दानिया देंखो आरो मोसानाय हाबाफारि बे हाबाफारियाव दं बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लाजिहां माहां माबा बुंसि बुंसि मिनिहां माहां नायहरसि नायहरसि गाबहां माहां मोदै गसि गसि थाबायहां माहां आंजों फैसि फैसि बारजों बिरदों खानाय बिलाइ फासोरा रुबै फोलाव हरदों आंनि फारसे आखाइ थाइनै माबोरै हमथाहरनो हाबावनो नोंखौ रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि मेगना अरायबो नोंखौल' नुसै रजे मेसेबना थाबोलाबो नोंखौल' नुसै जानो लोंनोबो बावलाय लांसै रजे मावनो दांनोबो बालाय लांसै गोसोआ आंनि नोंखौल' हास्थायबायसै सिमाङाव सानैजों गेलेबायसै मोखाङाव सानैजों आन्दायबायसै रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि
लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे रजे नुजाफैखो आंनि बे गोसोनि गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 आंहाबो नोंखौनो जरा अरलांबाय हायाला नोंखौनो गोसो थोबाय गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा थांबाय
हागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंनि महरा गेवलांफु गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला हाला हायनारि सिखोला बेसे दिरै रुबु नायहर दैमा दैसा अनसुला सेंग्रा बेसेदि समायना नोंनि महरा गेवलांफु गलाप बिबार नोंनि महरा अनसुला दाजांगिला
नोंनि महरा गेवलांफु गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नोंनि महरा अनसुला दाबजांगिल' महर गोसा बेसेबा रंजासुला महर गोसा बेसेबा रंजासुला প্ৰদেশ আছে, ছত্তীশগড় আছে, গোৱা আছে, গুজৰাট আছে, ঝাৰখণ্ড আছে, কৰ্ণাটক আছে, কেৰেলা আছে, মধ্যপ্ৰদেশ আছে, মণিপুৰ আছে, মহাৰাষ্ট্ৰ আছে, মেঘালয়ো আছে, উৰিষ্যাও আছে, পাঞ্জাৱ আছে, ৰাজস্থান আছে, তামিলনাডু আছে, তেলেংগানা আছে, উত্তৰ প্ৰদেশ আছে, উত্তৰাখণ্ড আছে, পশ্চিমবংগ আছে। কিন্তু এই লিষ্টখনত আসাম আৰু অৰুণাচল এইখিনি নাই। যেনে আনকি ভূটানটোতো বাৰু বেলেগ দেশ, ভূটানৰ যিটো কুৰিচি বান্ধ বা আমাৰ ৰঙানদী প্ৰজেক্ট বা আমাৰ লৱাৰ সুবনদী প্ৰজেক্ট বা কপিলী প্ৰজেক্ট এইবিলাকৰ এই 10,201 কোটি টকা খৰচৰ এইটো লিষ্টত আমাৰ এই নামটো এইখিনি নাই। সেইকাৰণে আমি আমাৰ মাননীয় সদস্য দুজনে এইকাৰণে অসম চৰকাৰক এটা সংকল্প প্ৰস্তাৱৰ যোগেদি ৰিকুৱেষ্ট কৰিছে যে এইসমূহ ক্ষতি সুৰক্ষিত কৰাৰ বাবে বিশেষ কাৰিকৰী প্ৰযুক্তিৰ প্ৰয়োগ কৰিবলৈ অসম চৰকাৰে কেন্দ্ৰীয় চৰকাৰক এখন বিশেষজ্ঞ কমিটি গঠন কৰিবলৈ আজি অসম বিধানসভাৰ সৰ্বসন্মতিক্ৰমে প্ৰস্তাৱ গ্ৰহণ কৰা হ'ব আৰু উক্ত প্ৰস্তাৱ কেন্দ্ৰীয় চৰকাৰলৈ প্ৰেৰণ কৰিবলৈ সিদ্ধান্ত লোৱা হ'ব যে আমাক কিয় এই ডেম ছেফটি এক্ট 2021 পৰা কিয় ডিপ্ৰাইভ কৰা হ'ল বা ভৱিষ্যতেও ডিপ্ৰাইভ হ'ব। সেইকাৰণে এটা আমি ৰিজলিউশ্যন এটা ল'ব লাগে বিশেষজ্ঞ কমিটি গঠন কৰিবৰ কাৰণে। ছাৰ এইটো মই জাষ্ট আপোনাক এক্সাম্পল হিচাপে দিব বিচাৰিছোঁ। মোৰ নাওবৈচা সমষ্টিতে পৰে ৰঙানদী যিটো জলবিদ্যুৎ প্ৰকল্প আছে আমাৰ নাওবৈচা সমষ্টিৰ ওপৰতে পৰে, ৰঙানদীৰ ওপৰত। যেতিয়া তাৰ পৰা প্ৰত্যেক বছৰে বানটোৰ সুৰক্ষাৰ স্বাৰ্থত যেতিয়া তাত পানী যেতিয়া বেছি হৈ যায় তেতিয়া পানী এৰি দিয়ে। ৰঙানদীত পানী পৰে, অকল ৰঙানদীত নহয় দিক্ৰং নদীতো পানী পৰে। তাত বহুত ক্ষতিগ্ৰস্ত হয় খেতি পথাৰ ঘৰ দুৱাৰ, কিন্তু সেইটো ক্ষতিপূৰণ দিয়াৰ কোনো ব্যৱস্থা নাই। অসম চৰকাৰে আমি যিটো আমাৰ যিখিনি নিয়ম আছে FDR বুলি যিখিনি দিয়াৰ এইটো খুব কম। এইটোৰে যিমান ক্ষতি হয় এইটোৰে এইটো ক্ষতিপূৰণ পূৰাব নোৱাৰে। সেইকাৰণে মই আগৰ এখন ইয়াত এছেম্বলিত মই বক্তৃতাত কৈছিলোঁ যে অসম চৰকাৰে যে ৰঙানদীৰ কাৰণে বা কপিলীৰ কাৰণে নেপকুৰ লগত অসম চৰকাৰে এটা চুক্তি কিয় কৰিব নোৱাৰে যে আপোনালোকৰ পানী এৰি দিয়াৰ কাৰণে নামনি অঞ্চলত যিখিনি ক্ষতিগ্ৰস্ত হ'ব সেই ক্ষতিগ্ৰস্তসকলক ক্ষতিপূৰণটো অসম চৰকাৰে দিব নালাগে, নেপকুৱে দিব লাগে। এনেকুৱা এটা এগ্ৰিমেণ্টৰ কথা অসম চৰকাৰে চিন্তা কৰিব নোৱাৰে নেকি? যিহেতু নেপকুৰ কাৰণে আমাৰ ক্ষতিটো হৈছে, অসম চৰকাৰৰ কাৰণে নহয়। এতিয়া নামনি সোৱণশিৰি যিটো হাইড্ৰ ইলেক্ট্ৰিক প্ৰজেক্ট যিটো বনাই আছে নিৰ্মাণ কৰি প্ৰায় অলমষ্ট কমপ্লিটে হ'ব, তাতো এনেকুৱা ঘটনা ঘটিব যেতিয়া পানী বেছি হ'ব তেতিয়া ৰিজাৰ্ভাৰৰ চাৰ্টত বান্ধটোৰ চাৰ্টত পানী এৰি দিব। এৰি দিয়াৰ লগে লগে আমাৰ গোটেই গোগামুখৰ পৰা আৰম্ভ কৰি ডকুৱাখানা এনেকৈ গোটেই এই চাইডলৈকে মাজুলীলৈকে গোটেই ক্ষতিগ্ৰস্ত হ'ব। বাকী গোটেই ভাৰতবৰ্ষত আমি যিটো অভিজ্ঞতা আমি পাইছোঁ সেইটো NHPCয়ে বনাই আছে। তেওঁ অসম চৰকাৰে NHPCৰ লগত এটা চুক্তি কিয় কৰিব নোৱাৰে যে পানী এৰি দিয়াৰ কাৰণে যদি যিখিনি ক্ষতি হ'ব তাৰ ক্ষতিপূৰণটো NHPCয়ে বহন কৰিব লাগে। অসম চৰকাৰে অকলে আপুনি এইটো ক্ষতিপূৰণ পূৰণ কৰিব নোৱাৰে। অসম চৰকাৰৰ বাজেট ইমান নাই বা চেণ্ট্ৰেল গভৰ্ণমেণ্টে আপোনাক FDR নেচাৰেল কালামিটিছত FDR ৰিটাৰ্ণ ইমানখিনি পইচা নিদিয়ে। সেইকাৰণে আমাৰ পাৱাৰ মিনিষ্টাৰ ইয়াত প্ৰেজেণ্ট আছে, পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰ আছে, আমাৰ ফৰেষ্ট মিনিষ্টাৰো আছে যে আপোনালোকে এইটো কিয় কৰিব নোৱাৰে যে নেপকুৰ লগত আৰু NHPCৰ লগত এটা এগ্ৰিমেণ্ট আৰু ভূটানৰ লগতো এটা এগ্ৰিমেণ্ট। পাঠশালা বজালি যিটো বানপানী প্ৰত্যেক বছৰে হৈ আছে। আমাৰ অসমত এইটো হৈছে বানপানী হোৱাৰ সময়ত 3 দিন 4 দিন পেপাৰ টিভি নিউজ খুব হুলস্থুল লয়, তাৰপিছত ৰাইজে চব পাহৰি যায়
আকৌ নেক্সট যেতিয়া আকৌ বানপানী হ'ব আকৌ 3 দিন 4 দিন আকৌ লছ হ'ব আকৌ পাহৰি যায় তো ভূটান গভৰ্ণমেণ্টৰ লগতো অসম চৰকাৰে এতিয়া কি আলোচনা কৰিব নোৱাৰে তো অন্তত ক্ষতিপূৰণটো আপোনালোকে দিয়ক হ'ব বজালি পাঠশালাত যিটো হয় হ'ব থ্যাংক ইউ এখানে আমি এই রিজলিউশনটো আজি মানে আমি একচুয়ালি রাইজার্স আমার মাননীয় অধ্যক্ষ দুগৰাকীয়ে অসম চৰকাৰক মানে কৰিবৰ কাৰণে এই ৰিজলিউশনটো আনা হৈছে সংকল্প প্ৰস্তাৱটো আৰু আটাইতকৈ বেছি মানে চৰকাৰৰ এইটো মানে এডভান্টেজ আছে এই ৰিজলিউশনটো যদি আমি পাছ কৰি পেলাই চেন্ট্ৰেল গভৰ্ণমেণ্টত যদি পঠিয়াই দিওঁ ধন্যবাদ এতিয়া শক্তি বিভাগৰ মাননীয় মন্ত্ৰীক সংকল্প প্ৰস্তাৱটোৰ ওপৰত উত্তৰদান কৰিবলৈ অনুৰোধ কৰিলোঁ Honorable Speaker, sir, the resolution brought in the House by the leader of the opposition party, Debrata Saikia, along with him the other members, Zakir Hussain Sikdar, Manoranjan Talukdar, Dr. Rafiqul Islam, Bharat Chandra Nara. The questions that have been raised for the resolution, if we see it here, there are many things that have been asked. One was the NDRF, SDRF fund of the state. One was for what was the damage, disaster type was also being asked. But I will like to give only on the part of the dam safety committee as well as the organization. That is the main issue of the topic. So according to the Dam Safety Act, and in Assam, before this act was supposed to be taken, when I had gone through it, I had found that there was also a confusion between the departments, which of the department will be going for the dam safety committee, whether it is supposed to be the water resources department or whether it is supposed to be the power department. The reason behind is that the water resources department from the central government had given an issue, stated that the committee should be formed. But in Assam, as because the water resources department hasn't taken it, it was the power department who had taken the proposal to accept it and then to have a committee in this very matter. So on that very basis, the Dam Safety Act 2021 provides for surveillance, inspection, operation and maintenance of the specified dam for prevention of dam failure, related disasters, and to provide for institutional mechanism to ensure the safe functioning and for matters connected therewith or incidental thereto. The Dam Safety Act 2021 extends to the whole of India, that's very true. But in Assam, the committee for the state of Assam was constituted on 10th of June 2022. After this committee has been formed, within 180 days, the dam safety state dam safety organization has to be formed. That organization will be looking after any of the related issues, whatever has been asked for. So we had already committed to have a meeting on the 15th of this September, not because a question has been asked, but because it has already been decided on the 10th of June only, that on 15th of September, this very constitution, which is an organization, will be constituted, and after that only, we will be able to move for the further process of what you all have been asking for. So as per the provisions of the Act, Chief Engineer Hydro Power Department, Government of Arunachal Pradesh, and Director Generation Meghalaya Power Generation Corporation Limited are included as members in the State Dam Committee for the state of Assam. That means for the upstream as well as for the downstream, we have taken both from Arunachal Pradesh as well as Meghalaya, and then the rank of the Director General as well as for the Chief Executive Engineer. Then the first meeting of the Dam Safety Committee is proposed to be held on the 15th of September 2022 at the head office of Assam Power Generation Corporation Limited for constitution of the State Dam Safety Organization. As per clause 37 of the chapter 8 of the Act, without prejudice to the provisions of this Act or liability of the owner of the specified dam and other organization or authorities under this Act,
Every owner, organization, and authority shall render necessary assistance if so required by any authority under any law for the time being in force to meet or mitigate any disaster or emergency arising out of the specified dams. So hence it is being said, the compensation that has to be given is not being directly acted, but once the organization will be formed, then only it will be able to look after the compensatory part of the issues that you have raised for. Besides this, the other thing that has been raised was for the state, for the country of Bhutan that you have asked for. So in here also, this was also being given from the Jal Jeevan Shakti, that is from the Water Resources Department, River Development and Ganga Rejuvenation from the central government. It is an Indo-Bhutan cooperation which has been given. So we, being the state of Assam, which falls under the government of India, the government of India looks after this scheme titled Comprehensive Scheme for Establishment of Hydrometeorological and Flood Forecasting Network on Rivers common to India and Bhutan, which is in operation. So the network consists of 33 hydrometeorological stations located in Bhutan and being maintained by the Royal Government of Bhutan with funding from India. The data received from these stations are utilized in India for formulating flood forecast. So the joint experts team consisting of senior officials from the Government of India and Royal Government of Bhutan continuously reviews the progress and other requirements of a network of 32 hydrometeorological sites in the catchment rivers of Puthimari, Bagladia, Shankos, Manas, Raidak, Torsa, Ai, Jaldakha, common to India and to Bhutan. So far, JET has met 35 times alternatively in India and Bhutan since its reconstitution in 1992, and the last JET meeting was on 35th meeting was held in Paro, Bhutan during 6th and 7th March 2019. After that, a joint group of experts of flood management has been constituted between India and Bhutan to discuss and assess the probable cause and effects of the recurring floods and erosion in the southern foothills of Bhutan and adjoining plains in India, and recommended to both governments appropriate and mutual acceptable remedial measures. So 9 meetings of JE have been held so far, and this was in 2020 at Bhutan. So in accordance with the decision taken during the first meeting of JCG, a joint technical team on flood management between the two countries was constituted. The purpose of JIT is to assess the field situation and provide technical support to JCG on flood management. 6 meetings of JIT have held so far. The 6th meeting of JIT was held during 12th to 13th of September 2029 at Jalpaiguri in India. So after the questions after the resolutions that have been brought, and then we have gone through this, we also thought that as an Assam, we should also have the status of the report what India government has taken it. So we will take into account of what was being said, because this is a very important topic which has brought into the House, because Assam has been always flooded. But at the same time, when we say Assam has been always flooded, every time we will not be giving the thing to the dam, saying that because of the construction of the dam and all, the Assam has been flooded. We can also say of the climatic changes that happens in and over and out. So this year, wherever the flood has happened, we had seen the climatic changes have taken place. And then we had an early season of rain also in Assam in this year. So accordingly, at the same time, if we don't go for the hydroelectric projects also, electricity is also again required. So in a vice versa, one thing we require, another thing we cannot discard it. So as of a whole, we will see to it what are the steps that can be taken into account. And I say that this resolution which you have brought it to here should be taken it off, or can be going for the next, can go for the next discussion also. Thank you so much. Thank you. এতিয়া মাননীয় অধ্যক্ষ দেৱব্ৰত কি আপোনালোকে সংকল্প প্ৰস্তাৱটো প্ৰত্যাহাৰ কৰিবনে? হয়, মাননীয় মন্ত্ৰী মহোদয়, আমাৰ মাননীয় অধ্যক্ষ মহোদয়, মন্ত্ৰী মহোদয় গোটেই নতুনকৈ আমাৰ অসমতো ডেম ছেফটি এক্টৰ অধীনত যি বোৰ্ড গঠন কৰিব লাগে সেইখিনি কৰাৰ কথা কৈছে। আমি আশা কৰিছোঁ আগন্তুক সময়ত যি ভাৰত চৰকাৰে যেনেকৈ সহায় সহযোগ আগবঢ়াব লাগে সেইখিনি অসম চৰকাৰ পাবলৈ সক্ষম হ'ব। ইয়াৰ লগতে অন্যতম গুৰুত্বপূৰ্ণ কথাটো যে মই অকণমান সোঁৱৰাই দিব বিচাৰিছোঁ যে ভাৰত চৰকাৰে ভূটানৰ লগত সহযোগ কৰি 10,000 কিলোৱাট মেগাৱাট পাৱাৰ উৎপন্ন কৰাৰ কথা, আৰু এইখিনি
কৰিবলৈ যাওঁতে 60 কিলোৱাটৰ 60 মেগাৱাটৰ কুৰিচটোৱে জ্বলা কলা খুৱাইছে। সেই গতিকে খুজি কিল খোৱা ব্যৱস্থাটো হ'ব নালাগে, কাৰণ আমাৰ যি চেণ্ট্ৰেল ৱাটাৰ কমিশ্যন, সেই চেণ্ট্ৰেল ৱাটাৰ কমিশ্যনক মই RTI কৰিছিলোঁ। তেওঁলোকেই ভূটানৰ প্ৰজেক্ট ৰিপৰ্টবিলাক বনায় হাইড্ৰ' পাৱাৰৰ, কিন্তু তেওঁলোকে কোনো তথ্য দিবলৈ সক্ষম নহ'ল যে ইয়াৰ ডাউনষ্ট্ৰীম এনভাইৰমেণ্টেল ইম্পেক্ট এছেছমেণ্ট ৰিপৰ্ট বা কিবা কিবি তেওঁলোকে কৰিছিল নে নাই। সেই গতিকে আগন্তুক সময়ত যাতে আমাৰ ভাৰত চৰকাৰৰ সহযোগত ভূটানত দুয়োখন দেশৰ উইন উইন চিটুৱেশ্যনৰ কাৰণে হ'বলগীয়া পাৱাৰ প্ৰজেক্টৰ দ্বাৰা অসম জলমগ্ন হৈ অসমৰ ধ্বংস নহয়, এই কথাটোত গুৰুত্ব দিব বুলি আশা কৰিলোঁ। আৰু যিহেতু নতুনকৈ কামখিনি যি ডেম ছেফটি বোৰ্ড গঠন কৰি পেলাই কৰিম বুলি কৈছে মই, সেই গতিকে সদ্যহতে এই প্ৰস্তাৱটো প্ৰত্যাহাৰ কৰিছোঁ। থেংক ইউ। এতিয়া সংকল্পৰ প্ৰস্তাৱটো প্ৰত্যাহাৰৰ বাবে অনুমতি দিয়াত সদনৰ সমৰ্থন আছেনে? সদনৰ সন্মতি সাপেক্ষে সংকল্পৰ প্ৰস্তাৱটো প্ৰত্যাহাৰ কৰা হ'ল। এতিয়া সংকল্পৰ প্ৰস্তাৱ এজেণ্ডা নম্বৰ 8খ হাফিজ বছিৰ আহমেদ আৰু আমিনুল ইছলাম জ্যেষ্ঠ, হাফিজ ৰফিকুল ইছলামৰ নামত আছে। আপোনালোকে সংকল্প প্ৰস্তাৱটো দাঙি ধৰিবলৈ অনুৰোধ কৰা হয়। মাননীয় সভাপতি মহোদয়, আমি অসম বিধানসভাৰ কাৰ্য পৰিচালনা বিধিৰ 115 নম্বৰ নিয়মৰ অধীনত আমি নিম্নলিখিত সংকল্প প্ৰস্তাৱটো উত্থাপন কৰিব বিচাৰিছোঁ। থেংক ইউ। অসমৰ চৰ চাপৰিসমূহত দীৰ্ঘদিন ধৰি বসবাস কৰি থকা লোকসকলে আধুনিক মানৱীয় সা সুবিধাৰ পৰা বঞ্চিত হৈ এক দুৰ্বিষহ পৰিস্থিতিত জীৱন যাপন কৰি আছে। অধিকাংশ ভূমিহীন আৰু গৰাখহনীয়া আক্ৰান্ত লোকে বিগত কেইবা যুগ ধৰি চৰ চাপৰিসমূহত আশ্ৰয় লৈ আছে যদিও আধুনিক শিক্ষা, স্বাস্থ্য, যোগাযোগ, যাতায়াত আদি সা সুবিধাৰ পৰা বঞ্চিত হৈ আছে। চৰ চাপৰিসমূহ জৰীপ কৰি তাত দীৰ্ঘদিন ধৰি বসবাস কৰি থকা লোকসকলৰ সৰ্বাংগীন কল্যাণ আৰু আৰ্থসামাজিক উন্নয়ন সুনিশ্চিত কৰাৰ স্বাৰ্থত চৰ উন্নয়ন বিভাগৰ সুকীয়া মন্ত্ৰালয় আৰু সচিবালয় স্থাপন কৰা হওক। মাননীয় অধ্যক্ষ মহোদয়, এই বিষয়টো আমি বিগত কেইবাটাও সেশনত আমি সংকল্প প্ৰস্তাৱ উত্থাপনৰ কাৰণে নোটিছ দিছিলোঁ, কিন্তু দুৰ্ভাগ্যক্ৰমে পূৰ্বে কেতিয়াও আমাৰ এই সংকল্প প্ৰস্তাৱটো সদনৰ মজিয়াত আমি উত্থাপন কৰিব পৰা নাছিলোঁ। আৰু আজি আমি যিহেতু এই সংকল্প প্ৰস্তাৱটো উত্থাপন কৰাৰ সুবিধা পাইছোঁ, আপুনি আমাক সুযোগ দিলে, গতিকে এই বিষয় সংক্ৰান্তত কেইটামান কথা মই ক'ব বিচাৰিছোঁ। প্ৰথম কথা হ'ল যে চৰ চাপৰিত যি 31 লাখ লোকে বসবাস কৰে, এই 31 লাখ লোকৰ অধিকাংশই মাইনৰিটি হ'লেও চৰ চাপৰিত কিছু জনজাতীয় লোকেও বসবাস কৰে। কিছুমান চৰ এলেকাত মিচিং বা নেপালী বা কিছু পৰিমাণে ৰাভা, বড়ো, অন্যান্য জনগোষ্ঠীৰ কিছু লোক চৰ চাপৰিত আছে। কিন্তু অধ্যক্ষ মহোদয়, দুৰ্ভাগ্যৰ কথাটো হ'ল চৰ চাপৰিৰ লোকসকলৰ কল্যাণৰ কাৰণে যিটো ফাণ্ড এলোকেশ্যন কৰা হয় সেইটো যায় মাইনৰিটি ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ পৰা। চৰ চাপৰিৰ চৰ অঞ্চলৰ লোকৰ কাৰণে কোনো ছেপাৰেট বাজেট এলোকেশ্যন নাই। আৰু তাত যদিও মাইনৰিটি মানুহৰ বাহিৰে অন্য কিছু জনগোষ্ঠীৰ লোকো আছে, কিছু ট্ৰাইবেল জনগোষ্ঠীৰ লোকো চৰ চাপৰিত আছে, নেপালী জনগোষ্ঠীৰ লোকো আছে, কিন্তু চৰ এলেকাৰ কল্যাণৰ বা চৰ অঞ্চলৰ লোকৰ যিবিলাক চৰ কল্যাণৰ আঁচনি সকলো মাইনৰিটি ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ পৰা যায়। এই বিষয়টো পূৰ্বেও মই অসম বিধানসভাৰ পবিত্ৰ মজিয়াত ছাপ্লিমেণ্টাৰী কুৱেশ্যনত পূৰ্ব চৰকাৰৰ দিনতো মই এই কথাটো ৰিমাইণ্ড কৰিছিলোঁ যে চৰৰ 31 লাখ মানুহৰ কাৰণে ছেপাৰেট বাজেট এলোকেশ্যন
আৰু সেপাৰেট মন্ত্ৰালয় সেপাৰেট সচিবালয় স্থাপন হ'ব লাগে। এই কাৰণেই হ'ব লাগে অধ্যক্ষ মহোদয় সংখ্যাটো একেবাৰে কম নহয়। 31 লাখ জনগোষ্ঠীৰ লোক য'ত চহৰ এলেকাত থাকে, অসমত বহুকেইটা জনগোষ্ঠীৰ ডেভেলপমেণ্ট কাউন্সিল আছে বা বহুকেইটা জনগোষ্ঠীৰ নামত বোৰ্ড বা কাউন্সিল আছে, যি জনগোষ্ঠীত হয়তো 31 লাখ জনসংখ্যা নাই, সেইবিলাক জনগোষ্ঠীৰ কাৰণে ডেভেলপমেণ্ট কাউন্সিল আছে। কিছুমান জনগোষ্ঠীৰ 15 লাখ, 8 লাখ, 10 লাখ, 12 লাখ জনসংখ্যা থকা জনগোষ্ঠীৰ ডেভেলপমেণ্ট কাউন্সিল আছে। কিন্তু চহৰ অঞ্চলত যে 31 লাখ লোকে বসবাস কৰে, এই লোকসকলৰ কাৰণে এটা বাজেট এলোকেশ্যন সেপাৰেট নাই, সেপাৰেট মন্ত্ৰালয় সচিবালয় নাই। এই কথাটো এটা পৰিতাপৰ কথা। আৰু এটা কথা হ'ল যে অধ্যক্ষ মহোদয়, যে চহৰ চাপৰিৰ চহৰৰ লোকসকলৰ কাৰণে চহৰ উন্নয়ন বিভাগৰ পৰা যিবিলাক আঁচনি বিগত 30, 40, 50 বছৰত আমি দেখা পালোঁ, আঁচনিবিলাকৰ নামত বছৰত যিকেইটা টকা দিয়া হয়, টকাটো মই আগতেই কৈছোঁ মাইনৰিটি ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ পৰাহে দিয়া হয়। চহৰ এলেকাৰ নামত কোনো সেপাৰেট এলোকেশ্যন নাই। আৰু যি কেইটামান টকা দিয়া হয়, সেই টকাৰে কি কৰা হয়, কেইটামান দমকল নহ'লে পাৱাৰ পাম্প, যোৱা চৰকাৰৰ দিনত দিয়া হৈছিল ছাতি, চাইকেল বা চিলাই মেচিন, এনেধৰণৰ কিছুমান বস্তু দিয়া হয়। যিবিলাক বস্তুৱে এই জনসাধাৰণৰ তেওঁলোকৰ অলৰাউণ্ড ডেভেলপমেণ্ট, সৰ্বাংগীন উন্নয়ন, শিক্ষা, স্বাস্থ্য, সংস্থাপন বা তেওঁলোকৰ স্কিল ডেভেলপমেণ্ট, এই ক্ষেত্ৰত কোনো সহায়তা নকৰে। কেইটামান ছাতি, চাইকেল বা চিলাই মেচিন এনেকুৱা কেইটামান বস্তু দি ক্ষান্ত থাকে। এতিয়া আমাৰ কথাটো হ'ল যে এই জনগোষ্ঠীৰ লোকসকলক যদি আমি আধুনিক সভ্য সমাজৰ লগত একেটা শাৰীত আনিব খোজোঁ, তেনেহ'লে আমি তাত কিছু ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ আঁচনি ল'ব লাগিব। আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট কৰিবলৈ যাওঁতে চহৰ অঞ্চলত আমি হয়তো ৰাস্তা ঘাটৰ উন্নয়ন, দলং নিৰ্মাণ, যাতায়াত, যোগাযোগ আৰু শিক্ষানুষ্ঠান আৰু স্বাস্থ্য কেন্দ্ৰ বা অন্যান্য আধুনিক উপকৰণবিলাক তাত আমি কিছু উপলব্ধ কৰাব লাগিব। অৱশ্যে বিগত 10-15 বছৰত চহৰ অঞ্চলত কিছু শিক্ষানুষ্ঠান অসম সৰ্বশিক্ষা অভিযান মিছনৰ জৰিয়তে যিবিলাক আমাৰ পঢ়াশালী বা এডুকেশ্যন গেৰাণ্টি স্কিমৰ অধীনত যিবিলাক স্কুল কৰা হৈছিল, সেইবিলাক চহৰ অঞ্চলত অন্ততঃ 200 মান স্কুল চহৰ এলেকাত এইখিনি প্ৰভিন্সিয়েলাইজ কৰা হ'ল। কিছুমান LP স্কুলক আপাৰ প্ৰাইমাৰী লৈ উন্নীত কৰা হ'ল। তাত কিছুমান ৰিভাৰাইন PSC স্বাস্থ্য কেন্দ্ৰ এইবিলাক দিয়া হ'ল। কিন্তু সেইবিলাক যথেষ্ট কম। এই চহৰ এলেকাত ৰাইট টু এডুকেশ্যন এক্ট অনুসৰি তাত কিন্তু শিক্ষানুষ্ঠানৰ ব্যৱস্থা নাই। কিছুদিন পূৰ্বে মই এখন চহৰত গৈছিলোঁ, কাটিমাৰী এখন LP স্কুলত মই তাত খাৰা হৈ ক'লোঁ যে নেক্সট LP স্কুলখন কিমান দূৰত আছে। স্থানীয় লোক হিচাপ কৰি ক'লে 13 কিলোমিটাৰ দূৰত আৰু এখন LP স্কুল আছে। তাৰমানে ৰাইট টু এডুকেশ্যন এক্ট 2009 অনুসৰি 13 কিলোমিটাৰত আৰু 13খন প্ৰাইমাৰী স্কুল থাকিব লাগিছিল। কিন্তু তাত 13 কিলোমিটাৰ দূৰত এখন স্কুল আছে। তাৰমানে ৰাইট টু এডুকেশ্যন এক্ট সাংঘাতিক ধৰণে তাত ভায়োলেট কৰা হৈ আছে। গতিকে ঠিক সেইদৰে স্বাস্থ্য কেন্দ্ৰ বুলিবলৈ যিকেইটা ৰিভাৰাইন PSC তাত দিয়া হৈছে, অতি কম, হয়তো তাত 1 লাখ 2 লাখ জনসাধাৰণৰ এগেইনষ্টত এটা ৰিভাৰাইন PSC তাকো দিয়া হৈছে চহৰৰ বাহিৰত, মথাউৰিৰ বাহিৰত এনেকুৱা। আৰু তাত ৰাস্তা ঘাটৰ অৱস্থা বা অন্যান্য সকলো ধৰণৰ আধুনিক উপকৰণৰ পৰা বঞ্চিত হৈ আছে। এই পবিত্ৰ সদনত মই 10 বছৰ আগতেই দাবী কৰিছিলোঁ যে চহৰ অঞ্চলৰ কাৰণে কিছুমান ৰিভাৰ এম্বুলেন্স দিব লাগে, ৱাটাৰ এম্বুলেন্স। যেনেকৈ 108ত ফোন কৰিলেই আমাৰ যিখিনি ৰুৰেল এৰিয়াত বা টাউন এৰিয়াত 108ত ফোন কৰিলে ইমাৰ্জেঞ্চি পেচেণ্টে তেওঁলোকে ঘৰত আহি যায়, তেওঁক কেৰি কৰি পেচেণ্টজনক হস্পিটেলত আধা ঘণ্টা 1 ঘণ্টাত লৈ যাব পাৰে। এনেকৈ চহৰ এলেকাত যিহেতু গাড়ী নাযায়, তাত কিছুমান ৱাটাৰ এম্বুলেন্স দিয়াৰ কথা আমি কৈছিলোঁ যে ৱাটাৰ এম্বুলেন্স যাতে চহৰত মানুহে ফোন কৰি তেওঁলোকে সেই নাৱেৰে অন্তত ৱাটাৰ এম্বুলেন্সে তেওঁলোকৰ ইমাৰ্জেঞ্চি পেচেণ্ট বা যিসকল প্ৰেগনেণ্ট ওমেন তেওঁলোক যাতে হস্পিটেলত নিয়াৰ এটা ব্যৱস্থা হ'ব পাৰে। পূৰ্বৰ কংগ্ৰেছ চৰকাৰৰ দিনত মই দাবীটো কৰিছিলোঁ, তেওঁলোকে 4টা মাত্ৰ ৱাটাৰ এম্বুলেন্স দিছিল গোটেই অসমত। আৰু সেই 4টা ৱাটাৰ এম্বুলেন্স বৰ্তমান একেটাও অকেজু হৈ বহি আছে। আৰু তাতে তেতিয়া আমাক কৈছিল, তেতিয়া বৰ্তমানৰ মুখ্যমন্ত্ৰী, তেখেত স্বাস্থ্যমন্ত্ৰী আছিল কংগ্ৰেছ চৰকাৰৰ দিনতো, তেখেতে আমাক প্ৰতিশ্ৰুতি দিছিল যে চহৰ অঞ্চলত কিছুমান বোট ক্লিনিক দিয়া হ'ব। আৰু সেই বোট ক্লিনিকবিলাক মানে যিবিলাক মুভিং থাকিব এটা চহৰৰ পৰা বেলেগ এটা চহৰত, তাত নাৰ্ছ
বা ডক্টৰ কিছু ষ্টাফ আৰু ফাৰ্মাচীৰ ছিষ্টেম থাকিব আৰু কিছুমান তেওঁলোকে শ্বিপত জাহাজত কিছুমান প্ৰাথমিক PHC মানে প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ ইনফ্ৰাষ্ট্ৰাকচাৰ দি কিছুমান জাহাজ দিব যিবিলাক মুভিং হ'ব পানীৰ ওপৰত মানে বিভিন্ন চহৰৰ মানুহে ফেচিলিটিবিলাক ল'ব পৰা এটা সুবিধা হ'ব এইটো বৰ্তমানৰ মুখ্যমন্ত্ৰী মহোদয় তেতিয়া কংগ্ৰেছ চৰকাৰৰ দিনত স্বাস্থ্যমন্ত্ৰী হৈ থাকোঁতে আমাক সেইটো প্ৰতিশ্ৰুতি দিছিল কিন্তু বোট ক্লিনিকবিলাক আজিও নহ'ল মাত্ৰ ৱাটাৰ এম্বুলেন্স 4টা দিছিল সেইকেইটাও বৰ্তমান কাৰ্যক্ষম হৈ থকা নাই এতিয়া আমাৰ কথাটো হ'ল মাননীয় অধ্যক্ষ মহোদয় এই চৰ চাপৰি চৰ এলেকাৰ ভিতৰত গ'লে এনেকুৱা লাগে যেন আমি অসমত নহয় পৃথিৱীৰ অন্য এটা কোনোবা এটা পিছপৰা কোনো এটা অঞ্চলত গ'লো বা হয়তো অন্য গ্ৰহত আমি ক'ৰবাত গৈছোঁ যিটো আধুনিক জগতৰ লগত তেওঁলোকৰ সম্পূৰ্ণ বিচ্ছিন্ন তেওঁলোকৰ যোগাযোগ বিচ্ছিন্ন যাতায়াত বিচ্ছিন্ন এটা অন্য এটা গ্ৰহত বা পৃথিৱীৰ পিছপৰা এটা অন্য কোনো দেশত কোনোবা এটা দ্বীপত গ'লো এনেকুৱা এটা অৱস্থা লাগে গতিকে এই 31 লাখ মানুহক কেনেকৈ আমি তেওঁলোকক অলৰাউণ্ড ডেভেলপমেণ্টৰ কাৰণে আমি শিক্ষা খণ্ডত স্বাস্থ্য খণ্ডত বা বিভিন্ন ক্ষেত্ৰত তেওঁলোকক আমি কেনেকৈ আধুনিক সভ্য সমাজৰ লগত সমানে কান্ধত কাণ মিলাই আগুৱাই যাব পৰাকৈ আমি যেটো প্লেনিং কৰিব লাগিব সেই প্লেনিঙৰ কাৰণেই আমাৰ দাবীটো হ'ল যে সেপাৰেট মিনিষ্ট্ৰিয়েল এগৰাকী মন্ত্ৰীক চৰ উন্নয়নৰ দায়িত্ব দিব লাগিব আৰু তাৰ কাৰণে সেপাৰেট বাজেট এলোকেশন হ'ব লাগিব সেক্ৰেটাৰিয়েট সেপাৰেট হ'ব লাগিব ডিৰেক্টৰেট আছে অৱশ্যে চৰ এলেকাৰ ডিৰেক্টৰেটটো আছে সেক্ৰেটাৰিয়েটটো নাই আৰু তাৰ লগে লগে প্ৰত্যেক জিলা কাৰ্যালয় ডিস্ট্ৰিক্ট ওয়াইজ কাৰ্যালয় থাকিব লাগিব যাতে তেওঁলোকে এই চৰ মাইনৰিটি হোক বা ট্ৰাইবেল হোক যিমান লোক নেপালী হোক যিমান লোক বসবাস কৰে তেওঁলোকৰ কাৰণে প্লেনিং কৰি যাতে তেওঁলোকৰ কাৰণে আধুনিক যিবিলাক উপকৰণ উপলব্ধ কৰাব পৰা যায় এইটো দাবী আমাৰ থাকিল আৰু তাৰ লগে লগে আৰু এটা অতি পৰিতাপৰ কথা মাননীয় অধ্যক্ষ মহোদয় এই চৰ চাপৰিৰ লোকসকলক প্ৰায়েই মানে কিছুমান সংবাদ মাধ্যমত সন্দেহযুক্ত নাগৰিক বা তেওঁলোকক কিবা বেদখলকাৰী বুলি কোৱা হয় মই কালিও এটা কথা কৈছিলোঁ যে চৰ চাপৰিৰ লোকসকল কেতিয়াও বেদখলকাৰী নহয় এক মিনিট কিবা সেন্স স্মেল আহিছে অলপ চাব দে মহৰ ঔষধ দি আছে সেফটিৰ কাৰণে আচ্ছা আচ্ছা এটা স্বাস্থ্যৰ কাৰণে ডেঞ্জাৰ নহয় কৈ থাকক মাননীয় অধ্যক্ষ মহোদয় এটা মই কালিও এটা কথা কৈছিলোঁ যে চৰ চাপৰিৰ লোকসকল কেতিয়াও বেদখলকাৰী নহয় কাৰণ এই চৰ চাপৰিবিলাক কেনেকৈ সৃষ্টি হৈছে সেই কথাটোও আমি জানিব লাগিব এই অসম চৰকাৰে পবিত্ৰ সদনত দিয়া তথ্য অনুসৰি ব্ৰহ্মপুত্ৰ নদীয়ে 3200 গাঁও সম্পূৰ্ণ নিশ্চিন্ন কৰিছে নদীৰ গৰাখহনীয়াত 3200 গাঁও সম্পূৰ্ণ নিশ্চিন্ন হ'ল আৰু প্ৰায় 700 গাঁও আংশিকভাৱে নদীৰ বুকুত বিলীন হৈ গ'ল আৰু বৰ্তমান মানে নদীৰ যিটো প্ৰস্থতা যিমান বহল নদীখন বৰ্তমান যিমান বহল হৈ আছে আমাৰ ঢিং আৰু চিংৰিৰ মাজত নদীখন এটা সময়ত 40-50 বছৰ আগত 3 কিলোমিটাৰ বহল আছিল নদীৰ এটা যিটো মেইন ষ্ট্ৰীম বৰ্তমান সেই মেইন ষ্ট্ৰীমটো বহল হৈ 22 কিলোমিটাৰ হৈছে 3 কিলোমিটাৰ বহল নদীখন 22 কিলোমিটাৰ হৈছে য'ত এটা ষ্ট্ৰীম আছিলে মূল খুঁটি এই এতিয়া 8টা খুঁটি হৈছে মানে এই খুঁটিবিলাক কেনেকৈ হ'ল মূল খুঁটিটো যেতিয়া বেলেগ বেলেগ গাঁও যেতিয়া খহাই লৈ গৈ খুঁটিবিলাক ডাইভাৰ্ট হৈ থাকিল মাজতে চৰবিলাক গঢ় লৈ উঠিল ৰেভিনিউ বিলেটবিলাক ভাঙিছে নতুন নতুন খুঁটি গৈ আছে মাজতে চৰবিলাকৰ সৃষ্টি হৈ আছে এতিয়া এই যে 3500 গাঁও যে বিলীন হৈ গ'ল আৰু নদীৰ এটা ষ্ট্ৰীম যে 8টা ষ্ট্ৰীম হৈ গ'ল মাজতে নতুন নতুন চৰবিলাক জন্ম ল'লে এই মানুহসকল কি কৰিব এই যে 3500 গাঁও যে আছিল ৰেভিনিউ বিলেট এই মানুহবিলাক গৈ সেই চৰবিলাকতে বহি গ'ল আৰু এই চৰবিলাক স্থায়ী নহয় অধ্যক্ষ মহোদয় আজি য'ত চৰ আছে 2-3 বছৰ পিছত আকৌ এই চৰটো খহনি আৰম্ভ হয় আকৌ আজি য'ত চৰ আছে 10টা চৰ ভাঙি গ'ল অহা বছৰলৈ আকৌ নতুনকৈ 12টা চৰ তাত জন্ম হ'ল মানুহে কি কৰে কষ্ট কৰি আকৌ ঘৰ দুৱাৰবিলাক ভাঙি লৈ নতুনকৈ য'ত চৰ হয় তাত তেওঁলোকে শিফ্ট হয় আকৌ সেই চৰবিলাক 1-2 বছৰত আকৌ খহাই লৈ যায় নতুনকৈ আকৌ বেলেগ জেগাত চৰবিলাক পৰে সেই মানুহে আকৌ তেওঁলোকৰ ঘৰবিলাক উঠাই লৈ শিফ্ট হৈ নতুন চৰবিলাকত যায় এনেকৈ এই লোকসকল 40-50-60-70 বছৰ মানে এই প্ৰকৃতিৰ লগত যুদ্ধ কৰি কৰি এজন মানুহে বুঢ়া মানুহে মুখ ধৰি কান্দিছিল কৈছিল ছাৰ 3 বছৰত 7 বাৰ আমাৰ ঘৰ ভাঙি লৈ যাব লগা হ'ল স্থায়ী নহয় আৰু বাৰে বাৰে চৰবিলাকৰ ভৌগোলিক স্থিতিবিলাক পৰিৱৰ্তন হৈ থাকে
মানে চৰবিলাক খহাই লৈ যায়, নতুন নতুন চৰৰ সৃষ্টি হৈ থাকে, মানুহবিলাকে নিজৰ ৰেচিডেন্সটো শিফ্ট কৰি তাত যাব লাগে। গতিকে এই লোকসকল যেতিয়া এনেকৈ বাৰে বাৰে প্ৰকৃতিৰ লগত যুদ্ধ কৰি তেওঁলোকে জীৱন সংগ্ৰাম কৰি যাব লগা হয়, তাৰ পিছত এই লোকসকল, সেইকাৰণে মই কালি কৈছিলোঁ যে চৰ চাপৰি লোকসকল বেদখলকাৰী নহয়। এই যে 3,500 গাঁও যে উঠাই লৈ গ'ল, লোকসকল তাতেই যুদ্ধ কৰি আছে। আজি ইয়াত ৰেভিনিউ মিনিষ্টাৰ তেখেত আছে, তেখেতৰ নিশ্চয় মনত আছে যোৱা সেশনত মই এটা প্ৰশ্ন উত্থাপন কৰিছিলোঁ যে ইয়াত আৰু এটা ভৌগোলিক ইছ্যু হৈ গ'ল। ইছ্যুটো হ'ল যে স্বাধীনতাৰ সময়ত শোণিতপুৰ আৰু নগাঁও জিলাৰ যিটো বাউণ্ডাৰী আছিলে নদীখন, এই নদীখন আৰু প্ৰায় 18 কিলোমিটাৰ আগুৱাই আহিল, মানে পাৰ খহাই নগাঁও আৰু মৰিগাঁও জিলাৰ 18 কিলোমিটাৰ খহাই লৈ গ'ল। এতিয়া নদীয়ে যিমানেই খহাই গৈ আছে এইখিনি শোণিতপুৰ জিলাৰ বুলি ধৰি লয়, আৰু এতিয়া যে ইয়াত যিমান চৰ সৃষ্টি হৈছে এইবিলাক শোণিতপুৰ জিলাৰ বুলি ধৰি শোণিতপুৰ জিলা এডমিনিষ্ট্ৰেশ্যনে এই লোকসকলক নোটিছ দি আছে যে আপোনালোক নগাঁও জিলাৰ মানুহ আঁতৰি যাওক, এইখিনি আমাৰ শোণিতপুৰৰ মাটি। কথা হ'ল নগাঁও টাউন যদি খহাই লৈ যায় তেনেহ'লে নগাঁও টাউনটো শোণিতপুৰত পৰি যাব। এই কথাটো ৰেভিনিউ মিনিষ্টাৰক আমি তেতিয়া অনুৰোধ কৰিছিলোঁ যে সেই স্বাধীনতাৰ সময়ত যিটো বাউণ্ডাৰী আছিল নদী, সেইটো কি ধৰক এতিয়া চৰবিলাক নগাঁও জিলাৰ চৰ, ৰেভিনিউ ভিলেজবিলাক খহাই চৰ হ'ল, মানুহবিলাক নগাঁও জিলাৰ মানুহ তাত বহিছে, শোণিতপুৰৰ জিলাই নোটিছ দিলে এইটো এটা মানে বস্তুটো এটা অসামঞ্জস্য কিবা এটা হয়। গতিকে ৰেভিনিউ মিনিষ্টাৰে তেতিয়া আশ্বাস দিছিলে আমাক যে আমি এই বিষয়টো আমি মুখ্যমন্ত্ৰী মহোদয়ৰ লগতো আলোচনা আমাৰ হৈছিলে, তেখেতে কৈছে আমি এইটো আলোচনা কৰি সলিউশ্যন কৰিম। এতিয়া এই লোকসকলে য'ত প্ৰকৃতিৰ লগত যুদ্ধ কৰি মানে ইয়াতে 40-50 বছৰ ধৰি তেখেতসকলে ফাইট কৰি ইয়াত জীয়াই আছে, এতিয়া যদি তেওঁলোকক আকৌ নোটিছ দিয়ে, এনেই তেওঁলোকে বাৰে বাৰে ঘৰ সলাই থাকিব লগা হৈছে, ইফালে চৰ ভাঙে নতুনকৈ পৰে, ইফালে খহাই সিফালে পৰে, আকৌ যদি তেওঁলোকক নোটিছ দিয়ে আৰু তেওঁলোকৰ ল'ৰা ছোৱালী তাত স্কুলত পঢ়ি আছে, স্কুলবিলাক প্ৰভিন্সিয়েল চৰকাৰে কৰিছে, সেই এলেকাৰ পৰা এতিয়া আকৌ RPF তাতে ৰিজাৰ্ভ ফৰেষ্ট এৰিয়া বুলি নতুনকৈ কিছু ইয়াত সংযোজন কৰিব বিচাৰিছে, কোনো জীৱ জন্তু নাই। মহোদয় মানে অতি গুৰুত্বপূৰ্ণ কথা, অকণমান সময় দিয়ক, মানে তাত কোনো জীৱ জন্তু নাথাকে। নহয়, আমি আজি যিহেতু সময় নাই, এইটো স্যাৰ আজি আপোনাৰ কথা মন্ত্ৰী ডাঙৰীয়া আৰু চৰকাৰ পক্ষৰ কোনেও মনত নাৰাখিব। গতিকে যিদিনা নেক্সট আলোচনা হ'ব সেইদিনা আপুনি আকৌ মানে আপোনাৰ বাকী হয় যদি ক'ব পাৰিব। তো আপুনি উত্থাপন কৰিলে আৰু আপুনি বিষয়বস্তুৰ ওপৰত ক'লে, বাকী আলোচনা আমাৰ নেক্সটত হ'ব, কণ্টিনিউ হ'ব নেক্সটত। গতিকে আজি উত্থাপন কৰা হৈ গ'ল আৰু আলোচনা কণ্টিনিউ হৈ থাকিব। গতিকে দি হাউচ এডজন টিল 9:30 AM on 14/9/2022. हेलो एवरीवन, हेलो। सो गाइस, फर्स्ट ऑफ ऑल मुझे बता दीजिए आपको आवाज़ क्लियर है, आवाज़ आ रही है? गुड इवनिंग सबको, गुड इवनिंग, गुड इवनिंग एवरीवन, गुड इवनिंग। एम आई ऑडिबल? मेरी आवाज़ क्लियर है आप लोगों को? जी सर, ऑल क्लियर। एक सेकंड, हाँ एक सेकंड रुकते हैं, जस्ट ए सेकंड, जस्ट ए सेकंड में आई एम कमिंग, जस्ट ए सेकंड। दानिया देंखो आरो मोसानाय हाबाफारि, बे हाबाफारियाव दं
लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे रजे नुजाफैखो आंनि बे गोसोनि लाजिहां माहां माबा बुंसि मिनिहां माहां नायहरसि गाबहां माहां मोदै गसि थाबायहां माहां आंजों फैसि बारजों बिरदों खानाय बिलाइ फासोरा रुबै फोलाव हरदों आंनि फारसे आखाइ थाइनै माबोरै हमथाहरनो हाबावनो नोंखौ रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे रजे नुजाफैखो आंनि बे गोसोनि मेगना अरायबो नोंखौल' नुसै रजे मेसेबना थाबोलाबो नोंखौल' नुसै जानो लोंनोबो बावलाय लांसै रजे मावनो दांनोबो बालाय लांसै गोसोआ आंनि नोंखौल' हास्थायबायसै सिमाङाव सानैजों गेलेबायसै मोखाङाव सानैजों आन्दायबायसै रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे रजे नुजाफैखो आंनि बे गोसोनि
गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हाय आदा नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव
गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंनि महरा गेवलांफु गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नायहर हाजो हाला हायनारि सिखोला बेसे दिरै रुबु नायहर दैमा दैसा ओनसोला सेंग्रा बेसेदि समायना नोंनि महरा गेवलांफु गलाप बिबार नोंनि महरा ओनसोला दाजांगिला आजलि हायनारि फै अनसुलि महर गोसा फै आजोला महर गोसा नोंनो आंनि तिलतमा नोंनो आंनि सान्दो बावदिया नोंनि महरा गेवलांफु गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नोंनि महरा ओनसोला दाजांगिला महर गोसा बेसेबा रंजासुला महर गोसा बेसे
मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो हाथरखि हाला मिथिखागौ रोखा रोखा जेराव दं बयबो जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो बावनो नाजाब्लाबो बावनो हाया खाफालनि लिरनाया नोंजोंनो खोमा जानो हागौ बेखायनो जरायलायदों गोरोबलायदों आथा खिथा गोसोआ जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम हे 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 हो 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 oh
समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 आंहाबो नोंखौनो जरा अरलांबाय हायाला नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायदाव
समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा
मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावो जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो जेब्लाबो खालामो नों आंखौ सैखाथारै जेब्लाबो खालामो नों आंखौ सुखुखायै मोजां मोनो आं नोंखौ नोंखौ मोनाब्ला मा जागोन नों जेबो बुजिनाय नङा नोंखौ मोनाब्ला मा जागोन नों जेबो हमदांनो हाया नोंखौ नङाब्ला आंनि जिउआ थांना थानो हानाय नङा दाबोनो नोंखौनो मोजां मोनो मिहिलांनाय गोसो जेब्लाबो बावनो हाया नोजोर नांनाय मेगन जेब्लाबो नागार हाया सिमा गैयै नोंखौ हास्थायो नोंखौ मोनाब्ला आं सानो थैनायनिफ्राय जेबो साबसिन जाया दायनिगिरिया आं जागोन बेवहाय नोंहा गोरोन्थि गैया रुगुं गैयै लैथोआव नोंखौ गोजौआव लांहोनो आं साना दाबोनो नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावै जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो
फामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया नोंल' गोजोनै थाबाय थास'ना दानफायाव खेफा खौरां बिलाइ हरगोन आं गेजेराव गोरोन्थिफोर जायोबोला निमाहा होनांगोन बिनानाव नों आंखौ बोरैबा मोनो गोसोआ आंनि बोदोर जायो जोहोलावनि खौरां लाहैनो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया सोरबा अनसुलानि आखाइनिफ्राय मोनबाय आं जोहोलावनि गोरोन्थिनि लाइजाम सानस'नो हाया जायो आंनि बावलि गोरोन्थिया आइ आफामोननि मास्टार डिग्रीनि खाफालाव लिरनाय थायाबोला बबाव मोननो बिब्दिनो अबथिरा एरायलाङो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया हारानि रायजो राजाफोरखौ साखि दोननानै 5 बोसोरनि रादाय खानानै जालांबाय आसामनि जुलिया नोंनि आरो नखरनि गासै
गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनायाव
अनजालि नों मानोबा आंनि सेर सेर गाबहां मिनिहां थाबाय थायो होनबा आंनि गोसोआ दि मा लुबैदों नों मानो जेबो मिथिया होनबा नों आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा उन सिगांनि बाथ्रा गैया उन सिगांनि बाथ्रा गैया आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव अनजालि अनजालि रना गावनिखौ खोब नै आंनो नांखायाबो अनजालि बिब्दिब्ला नै आं दा नोगोराव थांसै गुमुरखौ मिथिया गारानो गावखौ उन सिगां साना गारानो गुमुरखौ मिथिया गारानो गावखौ उन सिगां साना गारा मानो गावखौ नों हब्रा हब्रा मानो गावखौ नों हब्रा हब्रा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव दानिया देंखो आरो मोसानाय हाबाफारि बे हाबाफारियाव दं
एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे रजे नुजाफैखो आंनि बे गोसोनि लाजिहां माहां माबा बुंसि मिनिहां माहां नायहरसि गाबहां माहां मोदै गसि थाबायहां माहां आंजों फैसि बारजों बिरदों खानाय बिलाइ फासोरा रुबै फोलाव हरदों आंनि फारसे आखाइ थाइनै माबोरै हमथाहरनो हाबावनो नोंखौ रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे रजे नुजाफैखो आंनि बे गोसोनि मेगना अरायबो नोंखौल' नुसै रजे मेसेबना थाबोलाबो नोंखौल' नुसै जानो लोंनोबो बावलाय लांसै रजे मावनो दांनोबो बालाय लांसै गोसोआ आंनि नोंखौल' हास्थायबायसै सिमाङाव सानैजों गेलेबायसै मोगथाङाव सानैजों आन्दायबायसै रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे रजे नुजाफैखो आंनि बे गोसोनि
गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 आंहाबो नोंखौनो जरा अरलांबाय हाय आदा नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा उदाय रोङा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव
बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंनि महरा गेवलांफु गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला हाजो हाला हायनारि सिखोला बेसे दिरै रुबु नायहर दैमा दैसा ओनसोला सेंग्रा बेसेदि समायना नोंनि महरा गेवलांफु गलाप बिबार नोंनि महरा ओनसोला दाजांगिला आजलि हायनारि फै अनसुलि महर गोसा फै आजोला महर गोसा नोंनो आंनि तिलतमा नोंनो आंनि सान्दो बावदिया नोंनि महरा गेवलांफु गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नोंनि महरा ओनसोला दाजांगिला महर गोसा बेसेबा रंजासुला महर गोसा बेसेबा
थयो जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम जायखौ आं मोजां मोनो जायखौ आं गोसो थयो हाथरखि हाला मिथिखागौ रोखा रोखा जेराव दं बयबो जायखौ आं मोजां मोनो जायखौ आं गोसो थयो बावनो नाजाब्लाबो बावनो हाया खाफालनि लिरनाया नोंजोंनो खोमा जानो हागौ बेखायनो जरायलायदों गोरोबलायदों आथा खिथा गोसोआ जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम हे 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 हो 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 oh
बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अनलांबाय हाय आदा नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव
जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हाय आदा नोंखौनो गोसो थोबाय गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा
नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावो जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो जेब्लाबो खालामो नों आंखौ सैखाथारै जेब्लाबो खालामो नों आंखौ सुखुखायै मोजां मोनो आं नोंखौ नोंखौ मोनाब्ला मा जागोन नों जेबो बुजिनाय नङा नोंखौ मोनाब्ला मा जागोन नों जेबो हमदांनो हाया नोंखौ नङाब्ला आंनि जिउआ थांना थानो हानाय नङा दाबोनो नोंखौनो मोजां मोनो मिहिलांनाय गोसो जेब्लाबो बावनो हाया नोजोर नांनाय मेगन जेब्लाबो नागार हाया सिमा गैयै नोंखौ नोंखौ मोनाब्ला आं सानो थैनायनिफ्राय जेबो साबसिन जाया दायनिगिरिया आं जागोन बेवहाय नोंहा गोरोन्थि गैया रुगुं गैयै लैथोआव नोंखौ गोजाव लांहोनो आं साना दाबोनो नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावै जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो
आंजों गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनाय नोंजों आंजों गोसो गोरोबलायनाया गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनाय नोंजों आंजों गोसो गोरोबलायनाया नोंल' गोजोनै थाबाय थास'ना दानफायाव खेफा खौरां बिलाइ हरगोन आं गेजेराव गोरोन्थिफोर जायोबोला निमाहा होनांगोन बिनानाव नों आंखौ बोरैबा मोनो गोसोआ आंनि बोदोर जायो जोहोलावनि खौरां लाहैनो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया सोरबा अनसुलानि आखाइनिफ्राय मोनबाय आं जोहोलावनि गोरोन्थिनि लाइजाम सानस'नो हाया जायो आंनि बावलि गोसोआ गोरोन्थिया आइ आफामोननि मास्टार डिग्रीनि खाफालाव लिरनाय थायाबोला बबाव मोननो बिब्दिनो अबथिरा एरायलाङो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया हारानि रायजो राजाफोरखौ साखि दोननानै 5 बोसोरनि रादाय खानानै जालांबाय आसामनि जुलिया नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आं
गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनायाव
अनजालि नों मानोबा आंनि सेर सेर गाबहां मिनिहां थाबाय थायो होनबा आंनि गोसोआ दि मा लुबैदों नों मानो जेबो मिथिया होनबा नों आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा उन सिगांनि बाथ्रा गैया उन सिगांनि बाथ्रा गैया आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव अनजालि अनजालि रना गावनिखौ नै आंनो नांखायाबो अनजालि बिब्दिब्ला नै आं दा नागिरनानै थांसै गुमुरखौ मिथिया गारानो गावखौ उनसिगां साना गारानो गुमुरखौ मिथिया गारानो गावखौ उनसिगां साना गारा मानो गाबखो नों हब्रा हब्रा मानो गाबखो नों हब्रा हब्रा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव दानिया देंखो आरो मोसानाय हाबाफारि बे हाबाफारियाव दं
रोजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे द्रे रोजे नुजाफैखो आंनि बे गोसोनि लाजिहां माहां माबा बुंसि बुंसि मिनिहां माहां नायहरसि नायहरसि गाबहां माहां मोदै गसि गसि थाबायहां माहां आंजों फैसि फैसि बारजों बिरदों खानाय बिलाइ फासोरा रुबै फोलाव हरदों आंनि फारसे आखाइ थाइनै माबोरै हमथाहरनो हाबावनो नोंखौ रोजे गोसोआ आंनि जावलिया जासै रोजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे द्रे रोजे नुजाफैखो आंनि बे गोसोनि मेगना अरायबो नोंखौल' नुसै रोजे मेसेबना थाबोलाबो नोंखौल' नुसै जानो लोंनोबो बावलाय लांसै रोजे मावनो दांनोबो बालाय लांसै गोसोआ आंनि नोंखौल' हास्थायबायसै सिमाङाव सानैजों गेलेबायसै मोखाङाव सानैजों आन्दायबायसै रोजे गोसोआ आंनि जावलिया जासै रोजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे द्रे रोजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे द्रे रोजे नुजाफैखो आंनि बे गोसोनि
बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हायाला नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा उदाय रोङा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जराय
समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंनि महरा गेवलांफु गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला हाला हायनारि सिखोला बेसे दिरै रुबु नायहर दैमा दैसा अनसुला सेंग्रा बेसेदि समायना नोंनि महरा गेवलांफु गलाप बिबार नोंनि महरा अनसुला दाजांगिला आजलि हायनारि फै अनसुलि महर गोसा फै आजला महर गोसा नोंनो आंनि तिलतमा नोंनो आंनि सान्दो बावदिया नोंनि महरा गेवलांफु गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नोंनि महरा अनसुला दाजांगिला महर गोसा बेसेबा रंजासुला महर गोसा बेसेबा रंजासुला
जायखौ आं गोसो थोयो जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो हाथरखि हाला मिथिखागौ रोखा रोखा जेराव दं बयबो जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो बावनो नाजाब्लाबो बावनो हाया खाफालनि लिरनाया नोंजोंनो खोमा जानो हागौ बेखायनो जरायलायदों गोरोबलायदों आथा खिथा गोसोआ जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम हे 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 हो हो हो
बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हायाला नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरा
समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा
मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावो जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो जेब्लाबो खालामो नों आंखौ सैखाथारै जेब्लाबो खालामो नों आंखौ सुखुखायै मोजां मोनो आं नोंखौ नोंखौ मोनाब्ला मा जागोन नों जेबो बुजिनाय नङा नोंखौ मोनाब्ला मा जागोन नों जेबो हमदांनो हाया नोंखौ नङाब्ला आंनि जिउआ थांना थानो हानाय नङा दाबोनो नोंखौनो मोजां मोनो मिहिलांनाय गोसो जेब्लाबो बावनो हाया नोजोर नांनाय मेगन जेब्लाबो नागार हाया सिमा गैयै नोंखौ हास्थायो नोंखौ मोनाब्ला आं सानो थैनायनिफ्राय जेबो साबसिन जाया दायनिगिरिया आं जागोन बेवहाय नोंहा गोरोन्थि गैया रुगुं गैयै लैथोआव नोंखौ गोजाव लांहोनो आं साना दाबोनो नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावै जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो
नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनायाव गोजोनै थाबाय थास'ना दानफायाव खेफा खौरां बिलाइ हरगोन आं गेजेराव गोरोन्थिफोर जायोबोला निमाहा होनांगोन बिनानाव नों आंखौ बोरैबा बोरैबा मोनो गोसोआ आंनि बोदोर जायो जोहोलावनि खौरां लाहैनो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनायाव सोरबा अनसुलानि आखाइनिफ्राय मोनबाय आं जोहोलावनि गोरोन्थिनि लाइजाम सानस'नो हाया जायो आंनि बावलि गोरोन्थिया आइ आफामोननि मास्टार डिग्रीनि खाफालाव लिरनाय थायाबोला बबाव मोननो बिब्दिनो अबथिरा एरायलाङो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनायाव आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनायाव हारानि रायजो राजाफोरखौ हारानि रायजो राजाफोरखौ साखि दोननानै 5 बोसोरनि रादाय खानानै जालांबाय आसामनि जुलिया नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनायाव
अनजालि नों मानोबा आंनि सेर सेर गाबहां मिनिहां थाबाय थायो होनबा आंनि गोसोआ दि मा लुबैदों नों मानो जेबो मिथिया होनबा नों आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा उन सिगांनि बाथ्रा गैया उन सिगांनि बाथ्रा गैया आंनि गोसोनि गोदै राव नांगौ नामा
अनजालि अनजालि रना गावनिखौ नै आंनो नांखायाबो अनजालि बिब्दिब्ला नै आं दा नागिरनानै थांसै umurku miथिया गारानो गावखौ उनसिगोन साना गारानो umurku miथिया गारानो गावखौ उनसिगोन साना गारानो मानो गावखौ नों हब्रा हब्रा मानो गावखौ नों हब्रा हब्रा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव दानिया देंखो आरो मोसानाय हाबाफारि बे हाबाफारियाव दं आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रेद्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रेद्रेसो रजे नुजाफैखो आंनि बे गोसोनि लाजिहां माहां माबा बुंसि बुंसि मिनिहां माहां नायहरसि नायहरसि गाबहां माहां मोदै गसि गसि थाबायहां माहां आंजों फैसि फैसि बारजों बिरदों खानाय बिलाइ फासोरा रुबै फोलाव हरदों आंनि फारसे आखाइ थाइनै माबोरै हमथाहरनो हाबावनो नोंखौ रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि
बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे द्रे सोर रजे नुजाफैखो आंनि बे गोसोनि मेगना अरायबो नोंखौल' नुसै रजे मेसेबना थाबोलाबो नोंखौल' नुसै जानो लोंनोबो बावलाय लांसै रजे मावनो दांनोबो बालाय लांसै गोसोआ आंनि नोंखौल' हास्थायबायसै सिमाङाव सानैजों गेलेबायसै मोगथाङाव सानैजों आन्दायबायसै रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे द्रे सोर रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे द्रे सोर रजे नुजाफैखो आंनि बे गोसोनि गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 आंहाबो नोंखौनो जरा अरलांबाय हायाला नोंखौनो गोसो थोबाय गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा
फरायनाय रोङा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया अ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा अ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंनि महरा गेवलांफु गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला
हाला हायनारि सिखोला बेसे दिरै रुबु नोंनि महरा गेवलांफु गलाब बिबार नोंनि महरा याहा अनसुला दाजांगिला आजलि हायनारि फै अनसुलि महर गोसा फै आजोला महर गोसा नोंनो आंनि तिलतमा नोंनो आंनि सान्दो बावदिया नोंनि महरा गेवलांफु गलाब बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नोंनि महरा अनसुला दाजांगिला महर गोसा बेसेबा रंजासुला महर गोसा बेसेबा रंजासुला जायखौ आं मोजां मोनो जायनि अननाय मोनदों आं बिनिफ्राय आंहा सोर थानो नोंनो सिगां नोंनो जोबथा जायखौ आं गोसो थोयो जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो
आं नोंनि सोर सान अखाफोर हाथरखि हाला मिथिखागौ रोखा रोखा जेराव दं बयबो जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो बावनो नाजाब्लाबो बावनो हाया खाफालनि लिरनाया नोंजोंनो खोमा जानो हागौ बेखायनो जरायलायदों गोरोबलायदों आथा खिथा गोसोआ जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम हे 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 हो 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 गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हायाला नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा
साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया अ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा अ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा
बिमा बिफा बिदा फंबायखौ आं गिला लाजिरोङै बुंजासै थावालि आंखल गैयै जौमोननि बिलिरनायाव हमथानो हायैयाव देहा मोदोम आयौहाय देहा मोदोम अरजों लावबाय आंथ' बादाव गोजावबाय आंनि गांग्रिङा दिनै हमथाहायै रिंबाय सोरखौबा नुनानै हमथाहायै रिंबाय सोरखौबा नुनानै आंनि गांग्रिङा दाबोनो नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावो जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो जेब्लाबो खालामो नों आंखौ सैखाथारै जेब्लाबो खालामो नों आंखौ सुखुखायै मोजां मोनो आं नोंखौ नोंखौ मोनाब्ला मा जागोन नों जेबो बुजिनाय नङा नोंखौ मोनाब्ला मा जागोन नों जेबो हमदांनो हाया नोंखौ नङाब्ला आंनि जिउआ थांना थानो हानाय नङा दाबोनो नोंखौनो मोजां मोनो मिहिलांनाय गोसो जेब्लाबो बावनो हाया नोजोर नांनाय मेगन जेब्लाबो नागार हाया सिमा गैयै नोंखौ हास्थायो नोंखौ मोनाब्ला आं सानो
थैनायनिफ्राय जेबो साबसिन जाया दायनिगिरिया आं जागोन बेवहाय नोंहा गोरोन्थि गैया रुगुं गैयै लैथोआव नोंखौ गोजौआव लांहोनो आं साना दाबोनो नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावै जेब्लाबो नोंखौ हास्थायनाया जाफुंथों जाफुंथों दाबोनो नोंखौनो मोजां मोनो
मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया
अनजालि नों मानोबा आंनि सेर सेर गाबहां मिनिहां थाबाय थायो होनबा आंनि गोसोआ दि मा लुबैदों नों मानो जेबो मिथिया होनबा नों आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा उन सिगांनि बाथ्रा गैया उन सिगांनि बाथ्रा गैया आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव अनजालि अनजालि रना गावनिखौ नै आंनो नांखायाबो अनजालि बिब्दिब्ला नै आं दा नोगोराव थांसै उमुरखौ मिथिया गारानो गावखौ उनसिगां साना गारानो उमुरखौ मिथिया गारानो गावखौ उनसिगां साना गारा मानो गावखौ नों हब्रा हब्रा मानो गावखौ नों हब्रा हब्रा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव दानिया देंखो आरो मोसानाय हाबाफारि बे हाबाफारियाव दं
सावगारि थाफैखो दद्रे द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लाजिहां माहां माबा बुंसि बुंसि मिनिहां माहां नायहरसि नायहरसि गाबहां माहां मोदै गसि गसि थाबायहां माहां आंजों फैसि फैसि बारजों बिरदों खानाय बिलाइ फासोरा रुबै फोलाव हरदों आंनि फारसे आखाइ थाइनै माबोरै हमथाहरनो हाबावनो नोंखौ रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे द्रेसो रजे नुजाफैखो आंनि बे गोसोनि मेगना अरायबो नोंखौल' नुसै रजे मेसेबना थाबोलाबो नोंखौल' नुसै जानो लोंनोबो बावलाय लांसै रजे मावनो दांनोबो बालाय लांसै गोसोआ आंनि नोंखौल' हास्थायबायसै सिमाङाव सानैजों गेलेबायसै मोगथाङाव सानैजों आन्दायबायसै रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे द्रेसो रजे नुजाफैखो आंनि बे गोसोनि
बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हायाला नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव
सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंनि महरा गेवलांफु गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नायहर हाजो हाला हायनारि सिखोला बेसे दिरै रुबु नायहर दैमा दैसा अनसुला सेंग्रा बेसेदि समायना नोंनि महरा गेवलांफु गलाप बिबार नोंनि महरा अनसुला दाजांगिला आजलि हायनारि फै अनसुलि महर गोसा फै आजोला महर गोसा नोंनो आंनि तिलतमा नोंनो आंनि सान्दो बावदिया नोंनि महरा गेवलांफु गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नोंनि महरा अनसुला दाजांगिला महर गोसा बेसेबा रंजासुला महर गोसा बेसेबा रंजासुला
आं मोजां मोनो जायनि अननाय मोनदों आं बिनिफ्राय आंहा सोर थानो नोंनो सिगां नोंनो जोबथा जायखौ आं गोसो थोयो जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो हाथरखि हाला मिथिखागौ रोखा रोखा जेराव दं बयबो जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो बावनो नाजाब्लाबो बावनो हाया खाफालनि लिरनाया नोंजोंनो खोमा जानो हागौ बेखायनो जरायलायदों गोरोबलायदों आथा खिथा गोसोआ जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम हे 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 हो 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 oh
ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हाय आदा नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साखी गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि
जरायनाव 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 आंहाबो नोंखौनो जरा अरलांबाय हाय आदा नोंखौनो गोसोथोबाय गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा
मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावो जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो जेब्लाबो खालामो नों आंखौ सैखाथारै जेब्लाबो खालामो नों आंखौ सुखुखायै मोजां मोनो आं नोंखौ नोंखौ मोनाब्ला मा जागोन नों जेबो बुजिनाय नङा नोंखौ मोनाब्ला मा जागोन नों जेबो हमदांनो हाया नोंखौ नङाब्ला आंनि जिउआ थांना थानो हानाय नङा दाबोनो नोंखौनो मोजां मोनो मिहिलांनाय गोसो जेब्लाबो बावनो हाया नोजोर नांनाय मेगन जेब्लाबो नागार हाया सिमा गैयै नोंखौ नोंखौ मोनाब्ला आं सानो थैनायनिफ्राय जेबो साबसिन जाया दायनिगिरिया आं जागोन बेवहाय नोंहा गोरोन्थि गैया रुगुं गैयै लैथोआव नोंखौ गोजौआव लांहोनो आं साना दाबोनो नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावै जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो
आफामोननि नखर मिलायनाय नोंजों आंजों गोसो गोरोबलायनाया गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया नोंल' गोजोनै थाबाय थास'ना दानफायाव खेबफा खौरां बिलाइ हरगोन आं गेजेराव गोरोन्थिफोर जायोबोला निमाहा होनांगोन बिनानाव नों आंखौ बोरैबा मोनो गोसोआ आंनि बोदोर जायो जोहोलावनि खौरां लाहैनो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया सोरबा अनसुलानि आखाइनिफ्राय मोनबाय आं जोहोलावनि गोरोन्थिनि लाइजाम सानस'नो हाया जायो आंनि बावलि गोरोन्थिया आइ आफामोननि मास्टार डिग्रीनि खाफालाव लिरनाय थाया